ইমানবিলাক নলব যিকোনো এজন লওক আৰু সেইফালৰ পৰা এজন লওক এইফালৰ কেইজন মিলাই লওক সন্মানীয় অধ্যক্ষ মহোদয় উত্তৰ সদন ৰখা হৈছে মাননীয় অক্ষ মহ হয় আজি মোৰ প্ৰশ্ন আছিল অসমত কিমানখন বি এড কলেজ আছে জিলা ৱাইজ উত্তৰত সমগ্ৰ অসমত মাত্ৰ আঠখন বি এড কলেজ থকা বুলি ইয়াত জানিবলৈ দিয়া হৈছে সম্প্ৰতি শিক্ষা বিভাগে উচ্চতৰ উচ্চ উচ্চ উচ্চতৰ মাধ্যমিক বিদ্যালয়বোৰত বি এডটো কম্পালচাৰী কৰিছে শিক্ষক হোৱাৰ কাৰণে সেই ক্ষেত্ৰত আমি যদি বিবেচনা কৰোঁ চাওঁ তেন্তে এই আঠখন মহাবিদ্যালয় যথেষ্ট কম চৰকাৰে জিলাভিত্তিক এখনকৈ যিবোৰ জিলাত নাই বি এড কলেজ স্থাপন কৰাৰ কিবা পদক্ষেপ ল'ব নেকি দ্বিতীয়তে ছাৰ ধুবুৰী জিলা অসমৰ ভিতৰত আটাইতকৈ জনবহুল জনসংখ্যা আটাইতকৈ বেছি প্ৰায় বিশ লাখতকৈ অধিক আৰু শিক্ষাৰ ক্ষেত্ৰত আটাইতকৈ পিছপৰা যিসময়ত সমগ্ৰ অসমত ছেভেণ্টি থ্ৰী পাৰ্চেণ্ট শিক্ষিতৰ হাৰ সেই সময়ত ধুবুৰী জিলাত ছিক্সটি ওৱান পাৰ্চেণ্ট মাত্ৰ এই সকলোবোৰ দিশ লক্ষ্য কৰি ধুবুৰী জিলাত এখন অহা বিত্তীয় বছৰত এখন বি এড কলেজ স্থাপন কৰা চৰকাৰে সিদ্ধান্ত ল'ব নেকি মাননীয় অধ্যক্ষ মহোদয় আমাৰ সন্মানীয় সদস্য বছিৰ আহমেদ ডাঙৰীয়াই এই পৱিত্ৰ সদনত যিটো প্ৰশ্ন আনিছে যে অসমত মাত্ৰ আঠখন বি এড কলেজ আছে সঁচা অধ্যক্ষ মহোদয় সঁচাটো সঁচা কম আঠখন আছিলে কিন্তু এডিশ্যন আৰু দহখন বি এড কলেজ আমাৰ চৰকাৰে আৰম্ভ কৰিছে ইতিমধ্যে কাম চলি আছে তাৰ কাৰণে যি যাৱতীয় প'ষ্ট লাগে পুৰস্ক্ৰিপশ্যনৰ ব্যৱস্থা চলি আছে আৰু আশা কৰোঁ অতি সোনকালেই এডিশ্যনেল যি দহখন হ'ব আমাৰ আঠখন আছে ওঠৰখন আৰু দুখন অগ্ৰগণী ইনষ্টিটিউট হিচাপে আপোনালোকে সকলোৱে যে বি এড কলেজ আমাৰ বাণীকান্ত বি এড কলেজ গুৱাহাটী আৰু যোৰহাটৰ যিখন আছে মুঠ সংখ্যা বিছখন হ'ব চৰকাৰ ভেৰি মাছ কনচাৰ্ণ আৰু বহুত ইম্পৰ্টেণ্ট দিছে মাননীয় আমাৰ মুখ্যমন্ত্ৰী মহোদয়ৰ নেতৃত্বত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নেতৃত্বত শিক্ষা বিভাগক আৰু কিদৰে আমি মনোগ্ৰাহী আৰু সুন্দৰ এক আন্তঃগাঁথনি ব্যৱস্থা কৰি গোটেই ব্যৱস্থাটোক আমাৰ টিচাৰসকলক কিদৰে ট্ৰেনআ কৰি সুন্দৰ শিক্ষা বিজ্ঞানসন্মত শিক্ষা প্ৰণালীবদ্ধ শিক্ষা দিয়াৰ কাৰণে আমি চেষ্টা কৰিব পাৰোঁ চৰকাৰ সদায় কনচাৰ্ণ আছে আৰু নিশ্চিতভাৱেই আমাৰ সন্মানীয় সদস্য ডাঙৰীয়া মই ধন্যবাদ জ্ঞাপন কৰিছোঁ সঁচাই আমি শিক্ষকসকলক ভালদৰে প্ৰণালীবদ্ধ যি মেথডলজি বুলি কয় এই মেথডলজিত লৈ যাব লাগিব আমি টিচাৰসকলক যদি সুন্দৰভাৱেই বিজ্ঞানসন্মতভাৱে তেওঁলোকক শিক ট্ৰেইন আপ কৰি লৈ আমাৰ উঠি অহা প্ৰজন্মৰ ছাত্ৰ ছাত্ৰীসকলক শুদ্ধ শিক্ষাৰে শিক্ষিত কৰিব পাৰোঁ এই ক্ষেত্ৰত আমাৰ গভমেণ্ট আৰু ডিপাৰ্টমেণ্ট ভেৰি মাছ কনচাৰ্ণ থেংক ইউ আপোনাৰ কিবা মই বিচাৰিছিলোঁ যে ধুবুৰী জিলাত এখন গাঁৱত ইয়াতেশ্নটোতে আছিল যে চৰকাৰে এবাৰ ঘোষণা কৰিছিল প্ৰতিখন সমষ্টিত এখনকৈ বিজ্ঞান মহাবিদ্যালয় দিয়াৰ কথা যিবোৰত নাই তাত কলেজত তাত ইনট্ৰডিউচ কৰাৰ কথা কৈছিল সেই হিচাপে পঞ্চাছখন পঞ্চাছটা সমষ্টিৰ নাম ঘোষণা কৰা হ'ল পৰৱৰ্তীত আমাৰ পৰা আকৌ লিষ্ট দিয়া হ'ল মাজতে আমাৰ শিক্ষামন্ত্ৰী সলনি হৈছিল তেখেতক আমি দিছিলোঁ কিন্তু এতিয়ালৈকে তাৰ কোনো ফলাফল আমি পোৱা নাই মই আমি বিচাৰিছোঁ যে জীৱৰ সমষ্টিত আৰু মই মোৰ সমষ্টিত এখনেই কলেজ আছে য'ত মানে বিজ্ঞান শাখা নাই চৰকাৰে এই ক্ষেত্ৰত কিবা আশ্বাস দিব নেকি যে ইয়াত খোলা হ'ব বুলি হয় অধ্যক্ষ মহোদয় আহমেদ ডাঙৰে যিটো প্ৰশ্ন কৰিছে বিজ্ঞান শিক্ষা যে ইতিমধ্যে আমি ফিফটি ফাইভ নাম্বাৰ্চ কলেজত প্ৰপজেল দিয়া হৈছে পঞ্চাছখন ইতিমধ্যে ইনক্লুচন হৈছে আৰু পৰৱৰ্তী সময়ত আমি যিমান পাৰোঁ আগবঢ়াই নিয়াৰ কাৰণে চেষ্টা কৰিম সঁচাই আমাৰ কলেজবিলাকত ছাইন্স ষ্ট্ৰীমটো খুবেই প্ৰয়োজন মেক্সিমাম কলেজত যিহেতু আমাৰ আৰ্টছ আৰু কমাৰ্চটো থাকেই আৰু বিজ্ঞান শিক্ষাৰো প্ৰয়োজন আছে আমাৰ ল'ৰা ছোৱালী ছায়েন্স ষ্ট্ৰীমত আমি নিব লাগিব হায়াৰ ছেকেণ্ডেৰী ছাইন্স লাগিব আমাক ডিগ্ৰীত ছাইন্স লাগিব স্নাতক যদি বিজ্ঞানৰ নাথাকে টিচাৰৰ নাটনি থাকে নিশ্চিতভাৱে তেখেতৰ সুন্দৰ প্ৰশ্নটো আনিছে আৰু পৰৱৰ্তী সময়ত আমাৰ বিভাগৰ তৰফৰ পৰা আমি তেখেতৰ যিটো কুৱেশ্যন আনিছে যে বিলাচীপাৰা বা তাৰ দাঁতি কাষৰীয়া যিখিনি কলেজ আছে কলেজখিনিত আমি কিদৰে ছাইন্সটো খুলিব পাৰোঁ ঋতুপৰ্ণ বৰুৱা মানৱ অধ্যক্ষ মহোদয় মই মানৱৰ মন্ত্ৰী মহোদয়ক এটা কথা দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ যে আমাৰ এজন ছাত্ৰ ছাত্ৰীয়ে ভৱিষ্যতে যদি শিক্ষক হ'ব বিচাৰে হাইস্কুলৰ হওক বা উচ্চতৰ মাধ্যমিক শিক্ষক হওক বা এল পি এম এ কোনো সুনিৰ্দিষ্ট কোৰ্চ নাই পঢ়িবৰ কাৰণে গতিকে আমি নতুন চিন্তা চৰ্চাৰে আমি ফাইভ ইয়াৰ্ছ ইণ্টিগ্ৰেটেড কৰ্চ আৰম্ভ কৰিব পাৰোঁ নেকি যি এজন ছাত্ৰ ভৱিষ্যতে যদি শিক্ষক হ'ব বিচাৰে সেই অকল শিক্ষকলৈ আনতে পঢ়িব পাৰিব যদি ধৰক আজি মেডিকেল পঢ়া হাই ছেকেণ্ডেৰী পাছ কৰাৰ পাছতে মেডিকেল যাব পাৰে ইঞ্জিনিয়াৰিং যাব পাৰে কিন্তু হায়াৰ ছেকেণ্ডেৰী পাছ এজন ছাত্ৰ ভাবে যে মই শিক্ষক হ'ম হাইস্কুলৰ শিক্ষক হ'ম অধ্যক্ষ মহোদয় ৰিজুপন বৰুৱা ডাঙৰীয়াই যিটো প্ৰশ্ন আনিছে সুন্দৰ প্ৰশ্ন যে আমিও পঢ়িছিলোঁ ইঞ্জিনিয়াৰ পাছ কৰি কিন্তু অধ্যক্ষ মহোদয় বিলতে চৰি কৰিব লাগে তাৰ পৰা ইনিচিয়েটিভ বা ইউনিভাৰ্চিটি বা আমি একো কাম কৰিব নোৱাৰোঁ তেতিয়া সঁচা ভাল কথা কৈছে যে যিসকলে টিচাৰ হ'ম বুলি শিক্ষক হ'ম বুলি শিক্ষাৰ নিচিনা মহান বাৰ্ত বদ্ধি হ'ম বুলি আশা কৰে জীৱনটোত তে ঠিক তেনেকুৱা লাইনত নিয়াৰ প্ৰয়োজন আছে নিশ্চয় ভৱিষ্যতৰ দিনত এইবিলাক আমি পলিচিত আনিব লাগিব আৰু তেখেতৰ যিটো কথা ক'লে মই ভাবোঁ যেনেকৈ ইঞ্জিনিয়াৰিং পাছ কৰি ইঞ্জিনিয়াৰ হ'ব পাৰে ডক্তৰ পাছ কৰি ডক্টৰ হ'ব পাৰে কিন্তু আমাৰ জেনেৰেল বি এ বি এছ চি বি কম পাছ কৰি আমাৰ টিচাৰ হয় যদি এই ক্ষেত্ৰত আমি কিছু আনিব পাৰোঁ সংশোধনী নিশ্চিতভাৱে ভাল হ'ব আৰু যিসকলে টিচাৰ হ'ম বুলি পঢ়িব সঁচাই ভাল কথা শিক্ষাৰ নিচিনা ব্ৰত য'ত আমি সুনাগৰিক সৃষ্টি কৰিবলৈ পাৰিম ভৱিষ্যতৰ দিনত থেংক ইউ কমলাক্ষেশ অঁ মাননীয় অধ্যক্ষ মহোদয় সদায় আমি শুনা পাওঁ যে টিম অসম চবকা বিকাশ সবকা চাথ অধক্ষ মহোদয় ডিৰেক্টৰ অফ হায়াৰ ছেকেণ্ডেৰী কাইলীপাৰা গুৱাহাটীৰ পৰা ছেভেনটিন

দহখন বি এড কলেজ কৰিছে ধন্যবাদ জ্ঞাপন কৰিছোঁ কিন্তু ছাৰ মোৰ সমষ্টিটো কাৰণ গুৱাহাটীত এখন চৰকাৰী বি এড কলেজ আছে কিন্তু ইতিমধ্যে আমাৰ মোৰ জালুকবাৰী ইউনিভাৰ্চিটিৰ ওচৰত এখন পশ্চিম গুৱাহাটী বি এড কলেজ আছে আন্তঃগাঁথনি সম্পূৰ্ণ কৰা হৈছে গতিকে সেই মহাবিদ্যালয়খন চৰকাৰীকৰণ কৰাৰ ক্ষেত্ৰত গোটেই প্ৰক্ৰিয়া সম্পূৰ্ণ কৰা হৈছে গতিকে সেই বি এড কলেজখন সঁচাই যদি তাত আমাৰ যিসকল তাৰ সন্মানীয় টিচাৰ ৰিক্ৰুইটমেণ্ট কৰা হৈছে গভমেণ্টৰ প্ৰচিডিঅৰ মতে যদি আছে বা গোটেইখিনি কেৰিকুলাম তাত যদি আছে নিশ্চিতভাৱে পৰৱৰ্তী সময়ত কিন্তু গুৱাহাটীতো আমি জানো সকলোৱে জানে যে আমাৰ বাণীকান্ত যিখন বি এড কলেজ আছে এখন জিলাত এখনকৈ মিনিমাম বি এড কলেজ স্থাপনৰ যিটো সিদ্ধান্তত চৰকাৰে আগবাঢ়ি গৈ আছে ভৱিষ্যতৰ দিনত নিশ্চিতভাৱে পশ্চিম গুৱাহাটী বি এড কলেজ লোৱাত থেংক ইউ বিশেষ অসুবিধা নহ'ব নহয় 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 মই প্ৰথমতে হাত দাঙিছো

Please sit down. I'm telling you. Please sit down. You will discuss among yourself. Put the question accordingly. As per rule, I can only give two supplementary. Not one there. But I, you have four different registered parties. So I always give re relaxation. Today I told Aminul Islam, please do not ask this question today. Because I have not, uh, Please! Uh, question number 102. Question uh, number 102. মোৰ প্ৰশ্নৰ উত্তৰটো মই পাইছোঁ কিন্তু অধ্যক্ষ মহোদয় মই সুধিছিলোঁ যে মোৰ যিখন চিপাঝাৰ বি পি এইচ চি আছে ব্লক পি এইচ চি আৰু সেইখনৰ লগতে মোৰ চি এইচ চিখনো আছে আৰু সেইখন এতিয়া এফ আইউলৈও উন্নীত হৈ গ'ল যে তিনিখন হস্পিটেল মোটামুটি মোৰ একেটা চৌহদ যিটো বহুত পুৰণি চৌহদ খুব কনজেষ্টেড মানে খুব ঠেক হয় এতিয়া পেচেণ্টৰ সংখ্যাও দিনে দিনে বাঢ়িছে ৰাষ্ট্ৰীয় যিবিলাক কাৰ্যক্ৰম আছে স্বাস্থ্য বিভাগৰ বা ৰাজ্যিকৰো এতিয়া আমাৰ স্বাস্থ্য বিভাগৰ স্বাস্থ্যসেৱাৰ বহুত আঁচনি হৈছে যিটো কাৰণে অভাৰ ক্ৰাউডেড হয় আৰু সেইটো কাৰণে তাত এই তিনিখন হস্পিটেল চলাতো অলপমান অসুবিধা হৈছে আৰু সেইকাৰণে আমাৰ মাননীয় কেবিনেট মন্ত্ৰী মহোদয়ে এবাৰ যাওঁতে মোক তেখেতেই পৰামৰ্শ দিছিলে যে চি এইচ চি পাৰ্টটো বা পি এইচ চি পাৰ্টটো এক্সট্ৰা কৰি পেলাই বেলেগ এখন ঠাইত কৰিব পাৰি আৰু সেইমতে আমি ইতিমধ্যে তাত মাটি চাটি ঠিক কৰিলোঁ অধ্যক্ষ মহোদয় আৰু আমাৰ জিলা যিখন হেল্থ চচাইটি থাকে ডিষ্ট্ৰিক্ট হেল্থ ছ'চাইটি তেওঁলোকে প্ৰপজেলো দিলে যে এইটো সুকীয়াকৈ চি চি এইচ চি উইল্ডিংটো বনাব লাগে এতিয়া দিয়া মাটিখিনিত তে মই মন্ত্ৰী মহোদয়ক সুধিছোঁ যে এইটো সোনকালে সেই ব্যৱস্থাটো কৰিব নেকি প্লিজ অধ্যক্ষ ডাঙৰীয়া মাননীয় সদস্য বিনন্দ শইকীয়া ডাঙৰীয়াই যিটো প্ৰশ্নৰ উত্তৰ যিটো প্ৰশ্ন কৰিছে অধ্যক্ষ ডাঙৰীয়া আচলতে তাতে তিনিখন হস্পিটেল এই মুহূৰ্তত নাই চি এইচ চিখনক আমি অধ্যক্ষ মহোদয়ে যেতিয়া ৰক্ত সংৰক্ষণৰ সুবিধা আৰু চি ছেকশ্যনৰ সুবিধা উপলব্ধ হয় তেতিয়া তাক আমি এফ আৰ অ'ৰ ষ্টেটাছ দিওঁ গতিকে এই মুহূৰ্তত তাতে এফ আৰ আছে চি এইচ চি নাই কিন্তু বি পি এইচ চিখনৰ এডমিনিষ্ট্ৰেটিভ বিল্ডিংটো তাতে থকাটো সত্য মই এইটো উপলব্ধি কৰোঁ যে এফ আৰ ইউ যিহেতু চি এইচ চিখন এফ আৰ ইউ লৈকে আপগ্ৰেডেড হৈ গ'ল চি এইচ চি বুলি বস্তুটো এই মুহূৰ্তত নাই কিন্তু এফ আৰ ইউ আৰু বি পি এইচ চিখন একেলগে থকাত যিহেতু জেগাখিনি কম তাত অসুবিধা নোহোৱা নহয় গতিকে অধ্যক্ষ মহোদয় আমাৰ যিহেতু ডিপাৰ্টমেণ্টে মাটিৰ ব্যৱস্থাও কৰিছে পৰৱৰ্তী সময়ত আমি যিমান সোনকালে পাৰোঁ বি পি এইচ চিখন কিন্তু বি পি এইচ চিখনত আকৌ কৈছোঁ তাতে ট্ৰিটমেণ্ট নহয় অকল এডমিনিষ্ট্ৰেচনৰ পাৰ্টটোহে আছে বি পি এইচ চিৰ আণ্ডাৰত আমাৰ ছাব চেণ্টাৰসমূহ কণ্ট্ৰল কৰা হয় আমাৰ চি এইচঅ'সমূহক কণ্ট্ৰল কৰা হয় গতিকে আমি বি পি এইচ চিত অ' পি ডি নাই এডমিনিষ্ট্ৰেটিভ পাৰ্টটোহে আছে মই যিমানখিনি জানো মাত্ৰ এফ আৰ ইউতহে ট্ৰিটমেণ্টৰ ব্যৱস্থাটো এফ আৰ ইউত আছে যদি যি কি নহওক মই মাননীয় সদস্য ডাঙৰীয়াৰ লগত তেখেতৰ সমষ্টিৰ হেল্থ ৰিলেটেড ইছ্যুৰ বিষয়ে যথেষ্ট সময়ত আমি কথা বতৰা পাতোঁ তেখেতৰ লগত মই এই বিষয়ে আকৌ যিমানখিনি পাৰোঁ চিৰিয়াছলি আলোচনা কৰিম আৰু অতি সোনকালে অজি সাপেক্ষে আমি আমাৰ বি পি এইচ চি বিল্ডিংটো আমি বেলেগ এটা জেগালৈকে নিয়াৰ ব্যৱস্থা কৰিম নেক্সট কুৱেশ্যন ওৱান জিৰ' থ্ৰী নৰেণ সোণোৱাল হিজ এপচেন ইজ এৰচেণ্ট নেক্সট কুৱেশ্যন চুৰেণ ফুকন অধ্যক্ষ মহোদয় মই প্ৰতিনিধি কৰা ডিগবৈ সমষ্টিটোত ইতিমধ্যেই সমগ্ৰ অসমৰ লগতে মোৰ জৰাজীৰ্ণ প্ৰায় আশী শতাংশতকৈ অধিক ৰাস্তা নিৰ্মাণ কৰা হৈছে খুব সুন্দৰভাৱে তাৰ কাৰণে বিশেষভাৱে আমাৰ গপকনি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰক মই ধন্যবাদ দিছোঁ কথা হ'ল মোৰ সমষ্টিটোত ইতিমধ্যে চি আৰ এফৰ এটা কাম আছিলে বাইছ কোটি টকা জে কে এম কনষ্ট্ৰাকশ্যনে দুবছৰ পূৰ্বেই নিৰ্মাণৰ কাম হাতত লৈছিলে কিন্তু ইতিমধ্যে ইয়াত যিকেইটা মই উত্তৰ বিচাৰিছিলোঁ উত্তৰটো অকণমান বিসংগতি পাইছোঁ ইয়াত দিছে একৈছ মাহৰ সময় দিছিলে কাম সম্পূৰ্ণ কৰিবৰ কাৰণে কিন্তু কাম আৰম্ভ কৰাই দুবছৰতকৈ অধিক হ'ল এতিয়ালৈকে ত্ৰিছ শতাংশৰ কথা কৈছে কাম সম্পূৰ্ণ হ'ল বুলি কিন্তু মোৰ ঘৰৰ কাষত সন্মুখত দহ শতাংশকৈ অধিক কাম সম্পূৰ্ণ কৰা নাই তেওঁলোকে আৰু অতি অনুভিজ্ঞ লোকৰ দ্বাৰা চাব কণ্ট্ৰেক্ট তেওঁলোকক কাম কৰাই আছে কামবিলাক একেবাৰে নিম্ন পৰ্যায়ৰ হৈছে এই বিষয়ত মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু গড়কাপ্তানি মন্ত্ৰী ডাঙৰীয়াকো মই অৱগত কৰিছিলোঁ তেখেতসকলে অনুসন্ধানৰ কাৰণে বিভাগীয় কৰ্তৃপক্ষক তেখেতসকলে ইনকুৱাৰী কৰিবৰ কাৰণে দিলে কিন্তু কণ্ট্ৰেক্টাৰে বা তেওঁলোকৰ যিখিনি পৰিচালনা কৰে তেওঁলোকে কিন্তু কোনো চৰকাৰী নিয়মক কোনোদিন তেওঁলোকে মানি কিনে চলা নাই গতিকে উচ্চ পৰ্যায়ৰ আপোনাৰ যোগেদি তদন্ত কৰিবৰ কাৰণে মই বিশেষভাৱে আমাৰ গোকাপ মন্ত্ৰী ডাঙৰক মোক অনুৰোধ কৰিছোঁ অধ্যক্ষ মহোদয় মাননীয় বিধায়ক চোৱেন ফুকন ডাঙৰীয়াই তেখেতৰ সমষ্টিৰ যিটো পথ মাকোম আলিটোৰ চি আৰ এফ ফাণ্ডৰ নিৰ্মাণৰ কামত লেহেমীয়া গতি কথাটো উল্লেখ কৰিছে আৰু উত্তৰ সদনৰ মজিয়াটো দিয়া আছেই তথাপিতো এই চি আৰ এফৰ কামটোৰ একৈছ মাহৰ সময় দিয়া আছিল আৰু একৈছ মাহৰ পাছত ইতিমধ্যেই গড়কাপ্তেনী বিভাগৰ ফালৰ পৰা একত্ৰিছ মাৰ্চ দুহেজাৰ বিছলৈকে তেওঁক সময় দিয়া আছে এই জে কে এম কনষ্ট্ৰাকশ্যনক বাইছ কোটি পঁসত্তৰ লাখ টকাৰ এই টেন পইণ্ট টেন কিলোমিটাৰ ৰাস্তাটোৰ বিভিন্ন কামত লেহেমে হৈ আছে গড়কাপ্তান বিভাগৰ যি তেওঁলোকৰ তদন্তৰ ৰিপৰ্ট পৰা জানিবলৈ পাইছোঁ কাৰণ একজিষ্টিং ৰাস্তাটো থ্ৰী পইণ্ট ছেভেন ফাইভ আছিল আৰু যেতিয়া চি আৰ এফত গুচি গ'ল ফাইভ পইণ্ট ফাইভ মিটাৰলৈ যেতিয়া এক্সটেনশ্যন কৰিবলগীয়া হয় তেতিয়া বিভিন্ন ধৰণৰ সমস্যা আহি যায় লেৰ্ণ ইকুৱেচন আৰু তাত একজিষ্টিং যিবিলাক ইলেক্ট্ৰিচিটি এ পি ডি চি এলৰ যিবিলাক প'ষ্ট এইবিলাক চিফটিঙো হোৱা নাই আৰু তাৰ কাৰণে যিটো এষ্টিমেট ইতিমধ্যে আহিছে পঞ্চাছ লাখ টকাৰ এই টকাটো আমাৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা এছ ৱি টি পুনৰ এইটোৱে অনুমোদন দিব লাগিব গতিকেলৈ এই গোটেই লাইন ডিপাৰ্টমেণ্ট দুটা আৰু তাতে বিভিন্ন সময়ত এনেকুৱা ধৰণৰ সমস্যা থকাৰ কাৰণে কিছু লেহেমীয়া হৈছে আৰু ইতিমধ্যে নিম্নমানৰ মানদণ্ডৰ কথাটো আহিব নোৱাৰে যে ইতিমধ্যে থাৰ্টি পাৰ্চেণ্ট কাম কমপ্লিট হৈছে বুলি আমাৰ বিভাগে জনাইছে বিষয়াসকলে গতিকে আমি এই ৰাস্তাটো আমি খুব তৎকালে নিৰ্মাণ হোৱাত আমি ব্যৱস্থা গ্ৰহণ কৰিম আৰু জে কেম কনষ্ট্ৰাকশ্যনকো আমি পূৰা গভ বিভাগৰ ফালৰ পৰা ইনষ্ট্ৰাকশ্যন দিয়া আছে যাতে সময়মতে কামটো শেষ কৰি দিয়ে গতিকে এনেবোৰ কিছু কামৰ কাৰণে কামটো খৰকতকীয়া হোৱা নাই আৰু ইতিমধ্যে আমাৰ বিভাগে জে কে এম কনষ্ট্ৰাকশ্যনক পূৰ্ণ গতিত কাম চলাবৰ কাৰণে নিৰ্দেশো দিছে গতিকে আমি ভাবোঁ যে আৰু কিছু সময় দি হ'লেও আমি একৈছ চনৰ একত্ৰিছ মাৰ্চৰ ভিতৰত কামটো সম্পূৰ্ণ কৰিম বুলি আমাৰ বিভাগৰ পৰা সিদ্ধান্ত লোৱা হৈছে নেকি ইয়াত মোৰ দলঙৰ কথা আছিলে দুখন দলঙৰ কথা সম্পূৰ্ণ হ'ল বুলি ইয়াত উত্তৰটো আহিছে এখন দলং সম্পন্ন হৈছে এতিয়ালৈকে এখন দলঙৰ কাম আৰম্ভ কৰা নাই এই বিষয়ত অনুসন্ধান কৰি ব্যহস্ত ল'বৰ কাৰণে মই অনুৰোধ কৰিছোঁ মন্ত্ৰী ডাঙৰীয়াক আৰু যিটো নিম্ন মানদণ্ডৰ ৰাস্তা হোৱা নাই বুলি কৈছে তাৰ ওপৰত এটা তদন্ত কৰিবৰ কাৰণে মই অনুৰোধ কৰিছোঁ যিহেতু যিটো ড্ৰেইন বনাইছে সেই ড্ৰেইনটো অতি নিম্ন মানদণ্ডৰ তাত কোনো ইনকুৱাৰী কৰা নাই ইনকুৱাৰী কৰিবৰ কাৰণে মই অধ্যক্ষ মহোদয়ৰ দ্বাৰাই আপোনাক অনুৰোধ কৰিছোঁ ইতিমধ্যে এই ৰাস্তাটোৰ যিটো ড্ৰেইনৰ কাম নিম্ন মানদণ্ড হৈছে বুলি কৈছে আমাৰ কোৱালিটি কণ্ট্ৰল বিভাগে এইটো আমি বিভাগীয় কৰ্তৃপক্ষক অনুৰোধ জনাইছোঁ যিটো পুনৰ নিৰীক্ষণ কৰিব আৰু তেখেতৰ যি দুখন দলং আৰ আই ডি এফ টুৱেণ্টি ফ'ৰত অনুমোদন হৈছে আৰু ইতিমধ্যে অসমত আমি বহু দলং নিৰ্মাণৰ কাম চলি আছে ইতিমধ্যে আপোনালোকে নিশ্চয় জানিছে বি এম জি এছ ৱাই আই আই ডি এফ এছ অ' পি টিকে আদি কৰি বিভিন্ন শিতানত প্ৰায় তেৰশ পঞ্চাছখন অকল ষোল্ল চনৰ পৰা বিছ চনলৈকে পি এম জি এছ ৱাইত তাৰে তিনিশ পঞ্চাছখন দলং ইতিমধ্যে কমপ্লিট হৈছে এহেজাৰখনৰ অন গৈয়িং চলি আছে ইয়াৰ উপৰিও আমি আৰ আই ডি এফত দুশ পঁচাশীখন দলং আৰ আই ডি এফ টুৱেণ্টি ফ'ৰত দুশ পঁচাশী আৰ আই ডি এফ টুৱেণ্টি ফাইভত ওৱান ফ'ৰ্টি ছিক্স এছ অ' পি ডিতো এশ ওঠৰখন এনেধৰণে দলং নিৰ্মাণৰ কাম চলি আছে আৰু পি এম জি এছ ৱাই লগ লাগি প্ৰায় সাতশ সাতাৱন্নখনৰ দলঙৰ নিৰ্মাণৰ কাম চলি আছে অসমত গতিকেলৈ এইটো এটা অভিলেখ ভংগ হৈছে আৰু ইতিমধ্যে পি এম জি এছ ৱাইতে এহেজাৰখন দলঙৰ কাম চলি আছে গতিকে ট'টেল আমাৰ অসমত বৰ্তমান তেৰশখন দলঙৰ নিৰ্মাণৰ কাম চলি আছে গতিকে এই দলংখিনি যদি সম্পূৰ্ণ হৈ যায় হয়তো কাঠৰ হওক বা বাঁহৰ এই ব্ৰীজবিলাক নাথাকিবগৈ আমাৰ ওৱান থাউজেণ্ড যি স্কীম আছিলে আমি লাচিত চিলাৰায় সেইটো দলঙৰ নিৰ্মাণৰ কামো চলি আছে গতিকে আমি বিভিন্ন পৰ্যায়ত বিভিন্ন শিতানত এই দলঙৰ কামবিলাক চলি আছে আমি আশা ৰাখিছোঁ যে এই দলংবিলাক যদি সকলোৱে সহায়ো কৰে গতিকে এই কামবিলাক কমপ্লিট হোৱাত বিভাগীয় কৰ্তৃপক্ষ হওক ৰাইজ আমাৰ বিধায়কসকলেও যদি অকণমান সহায় কৰে এইবিলাক ক্ষেত্ৰত যদি অলপ চাই দিয়ে ফিল্ডত নিশ্চয় কামখিনি দ্ৰুতগতি হোৱাত সহায় হ'ব থেংক ইউ দি কুৱেশ্যন ৰিলেটেড টু ইয়ৰ কনষ্টিটুৱেঞ্চি গতি নেক্সট কুৱেশ্যন বিজয় মালাকাৰ তো আছে নেকি ডক্টৰ মতিউৰ ৰহমান মণ্ডল মিনিষ্টাৰ অধ্যক্ষ মহোদয় উত্তৰ সদনৰ মজিয়াত দিয়া আছে ঠিক ঠিকা ভিত্তিক নেশ্যনেল হেল্থ মিছনত অসমৰ ঠিকা ভিত্তিক যিখিনি কৰ্মচাৰী কাম কৰি আছে সত্তৰ হাজাৰ পাঁচশ ঊনচল্লিছজন ইয়াত দিয়া হৈছে এওঁলোকে প্ৰায় দহ বছৰৰ ওপৰত চাকৰি কৰি আছে কিন্তু তেওঁলোকে ফিক্স পে' পাই আছে অন্যান্য সুবিধা পোৱা নাই হেৰেজ সৰ্বশিক্ষাত তেওঁলোকে অন্যান্য কৰ্মচাৰী সকলৰ লগত সমাহাৰত বেতন পাই আছে মই সুধিছিলোঁ যে এওঁলোকক অন্যান্য ডিপাৰ্টমেণ্টৰ কৰ্মচাৰীৰ সমাহাৰত সা সুবিধা দিয়া হ'বনে নাই সেইটো ষ্ট্ৰাকচাৰ নাই বুলি কৈছে সেইটো ই নহয় যদি গভমেণ্ট অফ ইণ্ডিয়াই বিবেচনা কৰে অসম চৰকাৰে বিবেচনা কৰিব বুলি কৈছে মই অনুৰোধ কৰিব পাৰোঁ নেকি ছাৰ যে অসম চৰকাৰৰ আণ্ডাৰত প্ৰায় দহ বছৰ ওপৰত কাম কৰি থকা প্ৰায় সোতৰ হাজাৰৰ ওপৰত কৰ্মচাৰীয়ে অন্যান্য ডিপাৰ্টমেণ্টৰ লগত সমসাৰত বেতন পাব লাগে অন্যান্য সা সুবিধা পাব লাগে অধ্যক্ষ ডাঙৰীয়া উত্তৰটোত তেখেতে নিজেই কৈছে যে আমি ভাৰত চৰকাৰৰ যি নীতি নিয়ম সেইমতে এন এইচ এমৰ কৰ্মচাৰীসকলক দৰমহা বা সা সুবিধা দিয়াৰ ব্যৱস্থা কৰোঁ এটা কথা অনিস্বীকাৰ্য যে এন এইচ এমৰ যিসকল বিষয়া কৰ্মচাৰী সেইসকলে আজিৰ সময়ত অসমৰ স্বাস্থ্য ক্ষেত্ৰখনত অত্যন্ত অতুলনীয় অৱদান আগবঢ়াইছে অধ্যক্ষ ডাঙৰীয়া আমি এন এইচ এমৰ কৰ্মচাৰীসকলৰ সুবিধা বা তেখেতলোকৰ ভৱিষ্যতৰ বিষয়ে আমাৰ চৰকাৰ অত্যন্ত সংবেদনশীল মই পবিত্ৰ সদনক জনাবলৈ পাই সুখী হৈছোঁ যে আমাৰ চৰকাৰে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু বিত্তমন্ত্ৰী ডাঙৰীয়াই পৰ্যালোচনা কৰি আছে যে কেনেকৈ আমাৰ অসম চৰকাৰৰ অধীনত কাম কৰা এন এইচ এমৰ এমপ্লয়ীসমূহ বা শিক্ষা বিভাগত কাম কৰা কণ্ট্ৰেকচুৱেল এমপ্লয়ীসমূহক অসম চৰকাৰৰ অন্য যিখিনি পাৰ্মানেণ্ট এমপ্লয়ী আছে সেইসকলৰ ৰেগুলাৰ নহয় কিন্তু সেইসকলৰ পৰ্যায়ৰ সুবিধা দিবলৈকে পৰ্যালোচনা কৰি আছে আৰু এই ক্ষেত্ৰত নিশ্চয়কৈ কেতিয়া অতি সোনকালে এটা ভাল খবৰ লাভ কৰিমে অসমত নেশ্যনেল হেল্থ মিছন ইয়াত পে' ষ্ট্ৰাকচাৰ নাই চেলাৰী পে' ষ্ট্ৰাকচাৰ নাই কিন্তু সৰ্বশিক্ষাৰ পে' ষ্ট্ৰাকচাৰ এল আছে আমাৰ একেটা ষ্টেটত যদি সৰ্বশিক্ষাৰ কৰ্মচাৰীসকলে পাই থাকে তেওঁলোকৰ পে' ষ্ট্ৰাকচাৰ আছে কিন্তু হেল্থ ডিপাৰ্টমেণ্টৰ এনে কেলৈ পোৱা নাই জানিব খুজিছোঁ ছাৰ আৰু লগতে ছাৰ যিহেতু সময়ত দুই মিনিট আছে আপুনি উত্তৰ নাপাব সেইকাৰণে কৈ দিছোঁ

সৰ্বশিক্ষাত এডভাৰ্টাইজটোৱে হৈছে যে আপোনালোকে পে' স্কেলত পাব গতিকে গোটেই কথাটো ডিপেণ্ড কৰে যে আপোনাৰ এণ্ট্ৰি পইণ্টত কোনটো আপোনাক বিজ্ঞাপনত আমি কৈছিলোঁ সৰ্বশিক্ষা অভিযানৰো যদি কৰ্মচাৰীসকলক চাই কৰ্মচাৰীসকলক আমি ৰেগুলাৰ পে' স্কেল দিয়া নাই অকল শিক্ষকসকলক দিছোঁ আৰু শিক্ষকসকলৰ কথাটো কওঁতে আমি এডভাৰ্টাইজমেণ্টতে কৈছিলোঁ যে আপোনালোকক চৰকাৰী পে' স্কেল দিয়া হ'ব এন এইচ এমত যেতিয়া আমি সোমাওঁ তেতিয়া আমি এন এইচ এমত কওঁ যে আপোনালোকক আমি কণ্ট্ৰেকচুৱেল ফিক্স পেট লৈছোঁ দুইটাৰ কেৰেক্টাৰটো ইকুৱেল কৰিব নোৱাৰি কিন্তু আজি আমাৰ সমস্যাটো হ'ল যে এন এইচ এমত আমি চৈধ্যশ কোটি টকা ভাৰত চৰকাৰৰ পৰা পাওঁ যদি আমি কৰ্মচাৰীসকলক পে' স্কেল দি দিওঁ বাৰশ কোটি টকা অকল দৰমহাত গুচি যাব তেতিয়া এন এইচ এমটোৰ ফালৰ পৰা বাকী কাম আমি কি কৰিম সেইকাৰণে এই গোটেই সিদ্ধান্তটো ভাৰত চৰকাৰে সময়ত ল'ব কিন্তু আমি এন এইচ এমৰ কৰ্মচাৰীসকলৰ সা সুবিধা মাত্ৰ কেইদিনমান আগতে তেওঁলোকক আমি পাঁচ লাখ টকালৈকে মেডিকেল ৰিম্বাৰ্চমেণ্ট কৰি দিছোঁ সৰ্বশিক্ষা অভিযানত এইটো ফেচিলিটি নাই কিন্তু এন এইচ এমত আমি ফেচিলিটি দিছোঁ এন এইচ এমৰ নাৰ্ছ জি এন এম এ এন এম যে আপোনালোকে এন এইচ এমত কাম কৰিলে আপোনালোকক ৰেগুলাৰাইজ কৰা হ'ব বিছ পাৰ্চেণ্ট আমি তেওঁলোকক কটা দিছোঁ এতিয়া আপোনালোকে চাব যে অৰিজিনেল এন এইচ এম ফৰ্ম কৰোঁতে যিবিলাক নাৰ্ছ আছিলে এতিয়া নাই তাতে চববিলাক বাই দিছ টাইম গভমেণ্টত এবজৰভ হৈ গৈছে অৰিজিনেল এন এইচ এম ফৰ্ম কৰোঁতে যিবিলাক ডক্টৰ আছিলে বাই নাও এভৰিবডি হেজ এবজৰভ ইন দা গভমেণ্ট কোন বাকী আছে অনলি বি পি এম ইউ ষ্টাফটো পৰা নাই যদি লেবৰেটৰী টেকনিয়ান টেকনিচিয়ান চাই অৰিজিনেল যিবিলাক লেবৰেটৰী টেকনিছিয়ান মই দুহেজাৰ ছয়ত এপইণ্ট কৰিছিলোঁ সকলো বুলি নকওঁ প্ৰায়বিলাকে এবজৰভ হৈ গৈছে গতিকে আমাৰ এন এইচ এমৰ পলিচিটো হ'ল যে এন এইচ এমত কাম কৰিলে আমি এক্সপেৰিয়েঞ্চৰ নম্বৰ দিওঁ ৰেগুলাৰ এপইণ্টমেণ্ট কৰোঁতে আমি তেওঁলোকক ৰেগুলাৰাইজ কৰিব যত্ন কৰোঁ প্ৰভাইডেড এজ আছে কোৱালিফিকেশ্যন আছে সৰ্বশিক্ষাত সেইটো ফেচিলিটি নাই সৰ্বশিক্ষাৰ যেতিয়া কোনোবা চুক্তিবদ্ধ কৰ্মচাৰী ৰেগুলাৰ হ'ব খুজিব তেওঁ একদম কম্পিট কৰিব লাগিব ৰেগুলাৰ নতুন ল'ৰা ছোৱালীৰ লগত গতিকে কিছু সুবিধা এন এইচ এমত আছে কিছু সুবিধা সৰ্বশিক্ষাত আছে দুইটা ইকুৱেট কৰাটো উচিত নহয় কিন্তু আমি ভাৰত চৰকাৰৰ লগত নিৰন্তৰ প্ৰচেষ্টা চলাই আছোঁ এই হাউচৰ মনত আছে প্ৰথম যেতিয়া এন এইচ এম হৈছিলে এটা বাতৰি কাকতত শংকা কৰা হৈছিল যে পাঁচ বছৰ পিছত এন এইচ এম বন্ধ হৈ গ'লে কি হ'ব আজিতো দহ বছৰ চলিয়ে থাকিলে চলি আছে কিন্তু আমি সচেতন এই বিষয়টো আমি প্ৰত্যেক বছৰে কিবা নহয় কিবা ইম্প্ৰুভ কৰাৰ কাৰণে যত্ন কৰি থাকোঁ ৰাজ্য চৰকাৰৰ সাধনৰ ভিতৰত আমি কিমান কাম কৰিছোঁ আগতে জানে যে কৰ্মচাৰী এজন মৃত হ'লে তেওঁৰ পৰিয়াল একো নাপাইছিল এন এইচ এমত আজি কৰ্মচাৰী এজন মৃত হ'লে তেওঁৰ পত্নীক আমি পাঁচ লাখ টকা দিওঁ ছ' প্ৰত্যেক বছৰে এটা নহয় ভাল কাম আমি কৰি আছোঁ কিন্তু একেবাৰে যদি ৰেগুলাৰে কৰিব পাৰোঁ তেতিয়াহ'লে এনেক চেম হ'বই নালাগিছিল ৰেগুলাৰে প্ৰথমতে কৰি দিব পাৰিলোহেঁতেন সেইকাৰণে এইটো পৰ্যায়ক্ৰমে হৈ থাকিব আমাৰ ৰাজ্যিক স্বাস্থ্যমন্ত্ৰীয়ে কোৱাৰ দৰে তেওঁলোকৰ বৰঙণিটোক আমি স্বীকাৰ কৰোঁ চৰকাৰখনৰ প্ৰচেষ্টা থাকিব যে তেওঁলোকৰ যাতে ছাৰ্ভিচ ষ্টেণ্ডাৰ্ডটো আমি বঢ়াই যাব পাৰোঁ ৰফিকুল ইছলাম ছাৰ মই আপোনাৰ সৈতে মাননীয় মন্ত্ৰী মহোদয়ক ধন্যবাদ জনাইছোঁ আৰু মই ৰিকুৱেষ্ট কৰিব খুজিছোঁ যাতে অতি সোনকালে তেওঁলোকে সকলো সুবিধা পায় তাৰ ব্যৱস্থা সতৰ্ন ধন্যবাদ থেংক ইউ ৰফিকুল ইছলাম হয় আমাৰ অধ্যক্ষ মহোদয় মন্ত্ৰী মহোদয়ে ৰিপ্লাই দিছে যে এন এইচ এমৰ যিসকল কৰ্মচাৰী আছে কৰ্মৰত সেইসকলৰ কাৰণেও চিন্তা চৰ্চা কৰি আছে মই মন্ত্ৰী মহোদয়ৰ পৰা জানিব বিচাৰিছোঁ যিসকল এন এইচ এমৰ আণ্ডাৰত কৰ্মচাৰী আছে এটাতো আমি এন এইচ এমৰ পৰা পইচা পাই আছোঁ যেনেকুৱা আমাৰ মন্ত্ৰী মহোদয়ে ৰিপ্লাই দিছে যিহেতু একেলগে কাম কৰা এই কৰ্মচাৰীৰ লগতে আমাৰ ষ্টেটৰ আণ্ডাৰত যিসকল আছে সেইসকলৰ দাদৰমাহ বেছি আৰু যথেষ্ট পাৰ্থক্য আৰু একেলগে বহি একে কাম কৰে দিনে নিশায় যেতিয়া এই ডিফাৰেঞ্চটো হয় তেতিয়াহ'লে এইসকল মন ভাঙি যায় আৰু সেইকাৰণে তেখেতক মন্ত্ৰী মহোদয়কো কয় বা আমাকো কৈ থাকে গতিকে ষ্টেটৰ পৰা আমি এটা পুঁজি দি চেলাৰী হিচাপে চেণ্ট্ৰেলৰ পৰা বা এন এছ এমৰ পৰা আমি যিখিনি পাম সেইখিনিতো আমি পাই আছোঁ লগত আৰু এটা পইচাৰ লগত এড কৰি ওচৰা ওচৰি এটা ষ্টেট গভমেণ্টৰ আদৰ যিসকল কৰ্মচাৰী আছে সেইসকলৰ প্ৰায় সমানে সমানে এনেকুৱা এটা সিদ্ধান্ত আমি ল'ব পাৰোঁ নেকি দ্বিতীয়তে মাননীয় মন্ত্ৰী মহতে কৈছে যে দহ বছৰ চলিল হয় চলিব আমি আশাবাদী চলিব লাগে বন্ধ নহওক নহ'ব কিন্তু যেনেকুৱা আমাৰ কণ্ট্ৰেকচুৱেল টিচাৰবিলাকৰ হাইস্কুলত আমি কৰিলোঁ যে ছিক্সটি ইয়াৰ্ছলৈকে কণ্ট্ৰেকচুৱেল থাকিব কিন্তু তেখেতসকল থাকিবই আৰু ঠিক তেনেকুৱা এটা এছুৰেঞ্চ যদি এইসকল কৰ্মচাৰীও পায় যে তেখেতসকলৰ চাকৰি কোনোদিনে কেঞ্চেল নহয় এই দুটা কথা মই মাননীয় মন্ত্ৰীৰ ওপৰত জানিব বিচাৰিছোঁ অধ্যক্ষ মহোদয় মই আগতে কৈছোঁ যে তেওঁলোকক যদি কওঁ যে আপোনালোক এন এইচ এমত ষাঠি বছৰ থাকিবই মানুহখিনিয়ে দুখ পাই যাব তেওঁলোকক লাগে যে চৰকাৰলৈকে আনিবৰ কাৰণে গতিকে এছ এছ এ যিটো মই প্ৰতিশ্ৰুতি দিওঁ একেটা প্ৰতিশ্ৰুতি মই এন এইচ এমত দিলে খেলি মেলি হৈ যাব এন এইচ এমৰ যেতিয়া মানুহে আমাক লগ কৰিবহে আমি প্ৰতিশ্ৰুতি দিওঁ যে ৰেগুলাৰ ইণ্টাৰভিউ দিয়ক বাইদেউ আপোনাৰ চাকৰিটো আমি ৰেগুলাৰ কৰাৰ যত্ন কৰিম এতিয়া গুৱাহাটী মেডিকেলত মাজতে কেঞ্চাৰ হস্পিটেলত দুশ নাৰ্ছ ওলাল গোটেইকেইজনী এন এইচ এমৰ ছোৱালীক আমি দি দিছোঁ গতিকে এন এইচ এমৰ আমাৰ লক্ষ্যটো হ'ল যিখন লিষ্ট পাইছে গোটেইখিনি আমাৰ নাৰ্ছ বাইদেউসকলৰ আমাৰ লক্ষ্যটো হ'ল পুৰণা নাৰ্ছ বাইদেউহঁতক চাকৰিত ৰেগুলাৰ কৰি দিওঁ নতুন ছোৱালী আহি থাকিব আপুনি এইটো এটা সুটিৰ দৰে পুৰণাসকল ৰেগুলাৰাইজ হৈ আছে নতুনসকল আহি আছে এতিয়া আপোনালোকে ধাৰণা এটা যদি কৰি লয় যে দুই হাজাৰ ছয় এন এইচ এম আজি চলি আছে এইটো নহয় দুই হাজাৰ ছয় এন এইচ এমৰ মই ডাটাটো চোৱা নাই ছয় সাত আঠ ন দহৰ বহুত মানুহ চৰকাৰত ৰেগুলাৰ হৈ গ'ল গতিকে স্বাস্থ্য বিভাগৰ পলিচিটো হ'ল যে এন এইচ এমৰ কৰ্মচাৰীসকল যিহেতু অভিজ্ঞ তেওঁলোকক আমি চৰকাৰী খণ্ডত লৈ লোৱাটোহে হৈছে আমাৰ পলিচি এতিয়া লখিমপুৰ মেডিকেল কলেজ হ'ব দুশ নাৰ্ছ প'ষ্ট ক্ৰিয়েট হ'ব তিনিশ অসমৰ বিভিন্ন স্থানত লখিমপুৰৰ ধেমাজিৰ তেজপুৰৰ এন এইচ এমৰ ছোৱালীবিলাক জি এন এমত কাম কৰি আছে আমাৰ লক্ষ্য হ'ব তেওঁলোকক চাকৰিটো ৰেগুলাৰ দি দিয়া গুৱাহাটী মেডিকেল কলেজত তিনিশ নাৰ্ছৰ এডভাৰ্টাইজ চলি আছে তিনিশ নাৰ্ছৰ দুশ ছোৱালী আমি এন এইচ এমৰে দি দিম গতিকে কেৰেক্টাৰটো দুটা জেগাত বেলেগ বেলেগ এন এইচ এমত য'ত সমস্যা আছে আপোনালোকক যোনে লগ কৰিছে তেওঁলোকে কি ধৰণে আপোনালোকক প্ৰজেক্ট কৰিছে আজিও এতিয়া সৰ্বশিক্ষাৰ ল'ৰা ছোৱালীবোৰ দুদিন পিছত আহিব ছাৰ আমাৰ সৰ্বশিক্ষাবিলাক ৰেগুলাৰ কৰক কিন্তু ৰেগুলাৰ সৰ্বশিক্ষাৰ কাক কৰিব যোনে দুই হাজাৰ বাৰত এপইণ্টমেণ্ট পালে তেওঁকহে কৰিব এতিয়া সৰ্বশিক্ষা বুলি ক'লে সুধিব লাগিব আপোনালোকে যে তোমালোক যোৱাকালিৰ সৰ্বশিক্ষা নে দহ বছৰৰ সৰ্বশিক্ষা কাৰণ এইটো বতি সুটিৰ দৰে এইটো একেটা কনষ্টেণ্ট হৈ নাথাকে এন এইচ এম এম টু থাউজেণ্ড ছিক্স আৰু এন এইচ এম অফ টু থাউজেণ্ড ছেভেনটিন ইজ ডিফাৰেণ্ট যোৱা যোৱাকালিও এজনে এন এইচ এমত জইন কৰিছে এতিয়া সেইগৰাকীক মই কিয় ষাঠি বছৰৰ কথা ক'ম তেওঁ বগাই ওলাই নে কলাই ওলাই নে গুলপীয়াই ওলাই নে হালধিয়াই ওলাইতো মই ক'ব নোৱাৰোঁ কামৰ সময়তহে গম পাম সেইকাৰণে এন এইচ এম বুলি কোনো এটা সংজ্ঞা নাই এন এইচ এম টু থাউজেণ্ড ছিক্স এইটো এটা সংজ্ঞা হ'ব পাৰে এন এইচ এম টু থাউজেণ্ড চেভেন এইটো এটা সংজ্ঞা হ'ব পাৰে এন এইচ এম টু থাউজেণ্ড এইট এইটো এটা সংজ্ঞা হ'ব পাৰে এন এইচ এম বুলি সংজ্ঞা হ'ব নোৱাৰে সেইকাৰণে যদি এন এইচ এম টু থাউজেণ্ড ছিক্স ছেভেন এইট নাইন টেনৰ কিছুমান ল'ৰা ছোৱালীক আমি কি কৰোঁ তেওঁলোকক ইনক্ৰিমেণ্টবোৰ বেছিকৈ আমি দিওঁ যাতে মোটামুটি ইকুইভেলেণ্টত আহে সেইকাৰণে আপোনালোকে গোটেই প্ৰশ্নটো কৰোঁতে গোটেই এন এইচ এমৰ কাৰ্যপ্ৰণালী চাব লাগিব এতিয়া কৈছে যে দৰমহা কম দুই হাজাৰ ছয়ত কাম কৰা ল'ৰাজনৰ দৰমহা হয়তো কম আজি ৰেগুলাৰ লগত কম নহ'বও পাৰে কাৰণ তেওঁটো বহুতকেইটা ইনক্ৰিমেণ্ট পাই গ'ল ছয় পৰা সোতৰলৈকে সেইকাৰণে যেতিয়ালৈকে কুৱেশ্যনটো স্পেচিফিক ইন ডেভ কোনজন কৰ্মচাৰীৰ কাৰণে কৰিছে সেইটো নকৰে জেনেৰেল উত্তৰ এটাই কনফিউজন কৰিব এতিয়া যেনেকৈ ভেঞ্চাৰ স্কুলত আহে ছাৰ আমি বহুত চেক্ৰিফাইচ কৰিছোঁ কোন চনত এতিয়া আপোনালোকে চাকৰি লৈছে বোলে ছাৰ তিনি বছৰমান হৈছে এতিয়া তিনি বছৰ আৰু ত্ৰিছ বছৰজনৰ ছেক্ৰিফাইচ একে নহয় নহয় ছেক্ৰিফাইচ শব্দটোৰ এটা বহুত ডাঙৰ মিনিং থাকে সেইকাৰণে যিহেতু আপোনালোকৰ প্ৰশ্নত কোনো স্পেচিফিক নাই যে কাৰ হৈ ক'ব খুজিছে উত্তৰ দিয়াটো কঠিন যেতিয়া অহাবাৰ প্ৰশ্নটো কৰিব যে এই ব্যক্তিজনৰ হৈ ক'ব খুজিছোঁ তেতিয়া গভৰ্ণমেণ্ট এটা সদুত্তৰ দিব পাৰিব এতিয়া এন এইচ এম বুলি ক'লে যোৱাকালিও মই চহী কৰিছোঁ দহজনৰ ৰিক্ৰুইটমেণ্ট এতিয়া তেওঁতো এন এইচ এম বুলি আপোনালোকে প্ৰশ্ন সুধি আছে কিন্তু তেওঁতো এতিয়ালৈকে তেওঁৰ কোনো ছেক্ৰিফাইজেই নাই এন এইচ এমত খুব জেনুৱ প্ৰব্লেম এটা হৈ আছে যিখিনি বক প্ৰগ্ৰেম মেনেজমেণ্ট ইউনিটত কাম কৰে ডি পি এম বি পি এম ডিষ্ট্ৰিক্ট প্ৰগ্ৰেম মেনেজাৰ তেওঁলোকৰ হেল্থ ডিপাৰ্টমেণ্টত চাকৰি নাই সেইকাৰণে তেওঁলোকক আমি আনিব পৰা নাই এণ্ড দে আৰ ফেচিং এ জেনুইন প্ৰব্লেম সেইখিনি আমি একজামিন কৰি আছোঁ যে বি পি এম ইউ ষ্টাফটোক আমি কেনেকৈ অলপ আগুৱাই দিব পাৰোঁ বাকী ফাৰ্মাচিষ্ট লেপটেক নাৰ্ছ এইবিলাকতো চৰকাৰত সোমাইয়ে আছে গতিকে

সেইকাৰণে গোটেইটো আমি ডাইচেক কৰি প্ৰশ্নটো আনক কিন্তু মই জেনুৱেললি আপোনালোকক কৈছোঁ থেংক ইউ যে বি পি এম ইউ আৰু ডি পি এম ইউ ষ্টাফটোৰ কাৰণে আমি আৰু কি কৰিব পাৰোঁ আমি সক্ৰিয়ভাৱে বিবেচনা কৰিম থেংক ইউৰমানেদ মাননীয় অধ্যক্ষ মহোদয় মোৰ পাকঘৰ সমষ্টিত মন্ত্ৰী মহোদয়ে জানেই মন্দিয়া হস্পিটেল মন্দিয়া পি পি এইচ চি কে আদি কৰি কেইবাটাও স্বাস্থ্য সেৱা কেন্দ্ৰ আছে কিন্তু এই গোটেইবোৰতে আয়ুস ডক্তৰেৰে চলি আছে মন্দিয়া মডেল হস্পিটেল প্ৰায় নজন ডক্টৰ থাকিব লাগে স্পেচিয়েলিষ্ট এজনৰ নাই মাত্ৰ এজন এল'পেথিক ডক্টৰ আৰু তেওঁৰ শাৰীৰিক অৱস্থা কেনেকুৱা বোধ হয় আপুনি জ্ঞাত তেওঁ চিকিৎসা কৰাৰ কাৰণে ফিট নহয় গতিকে মন্ত্ৰী মহোদয়ক মই জনাব অনুৰোধ কৰিব খুজিছোঁ যে এটলিষ্ট মন্দিয়া মডেল হস্পিটেলত স্পেচিয়েলিষ্ট ডক্টৰ চাইল্ড স্পেচিয়েলিষ্ট গাইনী মেডিচিন স্পেচিয়েল স্পেচিয়েলিষ্ট তিনিজন এটলিষ্ট এল'পেথিক ডক্টৰ অধ্যক্ষ গোডাঙৰীয়া মই কেইদিনমানৰ আগতো কৈছোঁ যে আমাৰ ডক্তৰৰ সংখ্যা বহুত কম নহয় যদিও ডাব্লিউ এইচৰ ষ্টেণ্ডাৰ্ড হৈছে এহেজাৰ মানুহৰ বিপৰীতে এজন ডক্টৰ আমাৰ ষোল্লশ সোতৰশ মানুহৰ বিপৰীতে এজন ডক্টৰ এইখিনি মই এইকেইদিন কৈ আছোঁ যে আমাৰ মেডিকেল কলেজৰ সংখ্যা কম আছিলে কিন্তু আমি তোৰাম্বিত গতিত মেডিকেল কলেজৰ সংখ্যা বঢ়াবলৈকে গৈ আছোঁ গতিকে অনাগত পাঁচটা ছয়টা বছৰৰ ভিতৰত চাগে আমি ডব্লিউ এইচৰ ষ্টেণ্ডাৰ্ডৰ ডক্তৰ আমি পাই যাম তেতিয়া এই সমস্যাখিনি নাইকিয়া হ'ব যোৱা বিধানসভাতো মাননীয় শ্বেৰমানালী ডাঙৰীয়াই মোক চেম্বাৰত লগ ধৰিছিলে তেখেতে যেতিয়া কৈছিলে যে ডক্তৰ নাই কিন্তু মই যেতিয়া হিচাপ লগালোঁ ডক্টৰ নথকা নহয় হয় আয়ুসো ডক্টৰে আয়ুসো ডক্টৰে গতিকে আমি এল'পেথিক দি ডক্তৰ দিবলৈকে চেষ্টা কৰিম তেখেতে যদি মোক ব্যক্তিগতভাৱে আকৌ এবাৰ লগ ধৰে মই দিবলৈকে চেষ্টা কৰিম থেংক ইউ কুৱেশ্যন নম্বৰ ওৱান জিৰ' ছেভেন ৰূপজ্যোতি কুৰ্মী মানে অধ্যক্ষ মহোদয় মোৰ যি প্ৰশ্ন আছিলে যে অসমৰ যিসমূহ যিসমূহ শিক্ষা অনুষ্ঠান যেনে মেডিকেল কলেজ ইউনিভাৰ্চিটি হাই হাই হায়াৰ ছেকেণ্ডেৰী এম ই এল পিত কিমান সংখ্যক ভেকেঞ্চি আছে চৰকাৰে তথ্য দাঙি ধৰিছে তাৰ কাৰণে ধন্যবাদ জয়চোন মন্ত্ৰী মহোদয় ইয়াত এটা দুখলগা প্ৰতিচ্ছবি আমি দেখা পাইছোঁ ইয়াত যদি আমি চাওঁ আমাৰ থ্ৰী ছিক্স থ্ৰী ছিক্সটি ছিক্স ভেকেণ্ট পষ্ট অফ ফেকাল্টি মেম্বাৰ্ছ আণ্ডাৰ ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যন ফিফটি চেভেন ভেকেণ্ট প'ষ্ট অফ ফেকাল্টি মেনেজিং ডাইৰেক্টৰ অফ আয়ুস সেইকেইটা বাৰু অলপ ডাঙৰ পষ্ট আৰু অন্য বিষয়াৰ যোগেদি নিশ্চয় চলাব পাৰিব বা চলাই আছে কিন্তু তাৰ পিছতো যদি চাওঁ থ্ৰী ফিফটি ফাইভ ভেকেণ্ট প'ষ্ট অফ এচিষ্টেণ্ট প্ৰফেচাৰ ইন ডিফাৰেণ্ট প্ৰভেঞ্চ কলেজ গ্ৰাম্য অঞ্চলৰ সাধাৰণতে ল'ৰা ছোৱালীবোৰ এল পি এম ই হায়াৰ ছেকেণ্ডেৰী পাৰ হৈ পেলাই কলেজত এটা আশা ভৰষা লৈ পেলাই যায় কিন্তু এনেকৈ যদি ভেকেঞ্চি থাকে ইয়াৰ পিছতো যদি চাওঁ টুৱেণ্টি টু থাউজেণ্ড নাইন হাণ্ড্ৰেড থাৰ্টি এইট নৰ্জ অফ ডিফাৰেণ্ট কেটেগৰীজ অফ প'ষ্ট লাইং ইন লাইন ভেকেণ্ট আণ্ডাৰ ডাইৰেক্টৰ অফ ছেকেণ্ডেৰী এডুকেশ্যন মানে হায়াৰ আৰু হায়াৰ ছেকেণ্ডেৰী এইটো এটা দুখ লগা ছবি এটা ইয়াৰ যদি মই মৈনী সমষ্টিটো অকল চাওঁ তেতিয়া ওৱান ছেভেণ্টি ফ'ৰ মোৰ হাই আৰু হায়াৰ ছেকেণ্ডেৰীত কমি আছে এতিয়া নকাছাৰী মৌজা বা নকাছাৰী অঞ্চলত মই এটা এক্সাম্পল দিছোঁ তাত প্ৰায় পাঁচ ছজনমান ছজনমান হায়াৰ ছেকেণ্ডেৰী ছায়েন্সৰ টিচাৰ নাই যদি ছায়েন্সৰ টিচাৰ নাথাকেই তেতিয়া তাত ছায়েঞ্চৰ ষ্ট্ৰীমৰ তাত যদি আৰু বহুত মানে ত্ৰিছ কিলোমিটাৰ বাট পৰিধান কৰি পেলাই অন্য বিদ্যালয়লৈ বা কলেজলৈ যাব লগা হয় গ্ৰাম্যাঞ্চলৰ ছাত্ৰ ছাত্ৰীৰ বহুত অসুবিধা হয় এই ক্ষেত্ৰত বিশেষকৈ আমাৰ হাই আৰু হায়াৰ ছেকেণ্ডেৰীৰ ক্ষেত্ৰত আৰু আমাৰ প্ৰভেঞ্চিয়েল কলেজসমূহৰ যিটো ভেকেঞ্চি এইটো ফিল আপ কৰা ক্ষেত্ৰত চৰকাৰে কেনেধৰণে ব্যৱস্থা লৈ চলপ জনাব অধ্যক্ষ মহোদয় প্ৰশ্নবোৰ যেতিয়া কৰা যায় তেতিয়া উত্তৰবোৰ লিখোঁতে এটা বেলেগ পৰিৱেশ পায় আৰু যেতিয়া সঁচা অলপ আলোচনা কৰা যায় কথাটো বেলেগ তিনিশ বাইশটা কলেজত ভেকেঞ্চি আছে অসমত তিনিশখন কলেজ আছে তাৰমানে এভাৰেজ ওৱান ভেকেঞ্চি ত' এটা ভেকেঞ্চিটো প্ৰত্যেক বছৰত থাকিবই তিনিশ বাইশটা ভেকেঞ্চি আছে আৰু অসমত প্ৰভিন্সিয়েলাইজ কলেজ হ'ল থ্ৰী হাণ্ড্ৰেড প্লাছ তাৰমানে এভাৰেজ এটা ভেকেঞ্চি আপুনি মোক এটাটো ধন্যবাদ দিব লাগিব যে ওৱান ভেকেঞ্চিত আমি মেইনটেইন কৰি আছোঁ কিছুমান এভাৰেজ এতিয়া যদি প্ৰশ্ন কৰে আৰু উত্তৰ দিব লাগিব যে কলেজৰ প্ৰিন্সিপালসকলক আমি পাৰ্মিশ্যন দি দিছোঁ ব্লেংকেট আপোনালোকে ফিল আপ কৰক আৰু এইকেইদিন যদি আপোনালোকে পেপাৰ চাই ডেইলি উৎসৱৰ দৰে ইণ্টাৰভিউ চলি আছে ডেইলি মোলৈকে হোৱাটছআপ আহি আছে ধন্যবাদ মই অমুকত জইন কৰিলোঁ ত' অমুকত জইন কৰিলোঁ তাৰমানে কলেজৰ ভেকেঞ্চি নোহোৱা হৈ যাব এল পি স্কুলৰ ভেকেঞ্চিটো প্ৰশ্ন সুধিলে ভেকেঞ্চি আছে বাইছ হাজাৰ কিন্তু বাইছ হাজাৰৰ জেগাত ষ্টেট পুলত আমি বাৰ হাজাৰ ৰেক্ৰুইটমেণ্ট কৰি থৈ দিছোঁ এডিশ্যনেলি সেইটোতো চৰকাৰৰ পৰাই বাজেট গৈ আছে গতিকে ভেকেঞ্চিজ দহ হাজাৰ আঠচল্লিছ হাজাৰ অসমত এল পি স্কুল আছে গতিকে আধা ভেকেঞ্চিও নাই পাৰ স্কুলত পাৰ স্কুল হিচাপত যদি চাওঁ আধা ভেকেঞ্চিও নাই গতিকে এই ভেকেঞ্চিটো দেখুৱাব গ'লে বহুত দেখুৱাব লগ আমি তাৰ উত্তৰ আছে কিন্তু কথাই সেইটো নহয় কথাটো হ'ল ৰেচনেলাইজেশ্যন বহুত জেগাত শিক্ষক থোপ খাই আছে বহুত জেগাত শিক্ষক নাই এই মাহৰ ভিতৰত মোৰ লক্ষ্য আছে যে এঘাৰ হাজাৰ বা দহ হাজাৰ আমি এল পি স্কুলৰ টেটত প্ৰভিন্সিয়েলাই প্ৰভিজনেলিষ্ট অহাকালিৰ পৰা ওলাব হাই কৰ্টৰ দুটা কেছ আছে গতিকে হাই কৰ্টৰ কেছ দুটাৰ দেওনা যদি অতিক্ৰম কৰিব পাৰোঁ বিহুৰ আগতে এঘাৰ হাজাৰ নিযুক্তি হৈ যাব তিনিশ বাইছটা কলেজত যি প'ষ্ট দেখুৱাইছে এইটো অহা বিধানসভাত আপুনি প্ৰশ্ন কৰিলে এইটো নাপায় জুলাইলৈকে আহি হাইস্কুল মাধ্যমিক টেটত যোৱা পৰহি আমি ৰিজাল্ট দি দিলোঁ বাই দিছ টাইম অহা বিধানসভাত আহিলে প্ৰশ্ন কৰিলে এইকেইটা উত্তৰ নাপায় গতিকে উত্তৰৰ গোটেই কেৰেক্টাৰটোৱেই চেঞ্জ হৈ যাব প্ৰচেছত আছে কিন্তু এলাৰ্মিং নহয় কেইদিনমান পিছতে আমাৰ ট্ৰেন্সফাৰ বন্ধ কৰা আইনখন সদনত আহিব আপোনালোকে যদি সাহসেৰে পাছ কৰি দিয়ে তেতিয়াহ'লে আৰু এনেকুৱা সমস্যাবোৰ কমি যাব ছিষ্টেমত আমি জোৰ দিয়া নাছিলোঁ থাকিছিলে এতিয়া আমি কৰিম কৰিলে ঠিক হৈ যাব মেডিকেল কলেজত তিনিশ বাইছটা যিটো দেখুৱাইছে আজিকালি মেডিকেল কলেজ সাতখন হৈ গ'ল মোৰ ফেকাল্টি পজিশ্যন সাতখন মেডিকেল কলেজত লখিমপুৰতো ক্ৰিয়েট হৈ গ'ল এতিয়া ফ'ৰ থাউজেণ্ড অড থ্ৰী থাউজেণ্ড ফাইভ হাণ্ড্ৰেড টু ফ'ৰ থাউজেণ্ড মোৰ ফেকাল্টি হ'ল গতিকে ভেকেঞ্চিজ টেন পাৰ্চেণ্ট টেন পাৰ্চেণ্টতো ফিজিঅলজি এনাটমি যাৰ লগত আমাৰ কোনো ৰিলেটেড নহয় ডক্তৰসকলৰ গতিকে যদি অৰ্থপেডিক্স মেডিচিন চাৰ্জাৰী ভেকেঞ্চি চাই হাৰ্ডলি ডেৰশ এশ সত্তৰ হ'ব গতিকে এলাৰ্মিং ক'তো নহয় গোটেই কলেজবিলাক ভালকৈ চলি আছে আৰু মই নাভাবো এল পি স্কুলত হাইস্কুলত এলাৰ্মিং একো নহয় কিন্তু অহা পঞ্চল্লিছ দিনৰ ভিতৰত হাইস্কুল আৰু এল পি স্কুলৰো ভেকেঞ্চি সুন্দৰভাৱে ফিল আপ হৈ যাব বুলি মই আশা কৰোঁ থেংক ইউ মোৰ যিটো প্ৰশ্ন আছিল কিমান ভেকেঞ্চি আছিল কিন্তু চৰকাৰে যোনটো লিখিছে মোৰ যদি ভুল হোৱা নাই পঢ়াত দে

ইয়াত মানে মিটিং কৰিলে চিঠিও দিয়া হ'ল ডাইৰেক্টৰলৈ আৰু ডাব্লিউ পি টি চি লৈ গৈছে ৰোষ্টাৰটো আমাক এতিয়াও ক্লিয়াৰ কৰি দিয়া নাই মই নিজে ডাইৰেক্টৰকো লগ কৰিছোঁ এতিয়া ৰোষ্টাৰটো কেলৈ ক্লিয়াৰ কৰি দিয়া নাই মাননীয় স্পীকাৰ ছাৰ মই আপোনাৰ যোগেদি চৰকাৰক মনত পেলাই দিব বিচাৰিছোঁ প্ৰথম আহিয়ে কৈছিল ৰঙা বা ফাইলত মেপাকত নাথাকে ফাইল পতাপট ফাইলবোৰ মুভ হ'ব

পাছ কৰিলে যিহেতু নতুনকৈ দেখুৱালে সেইকাৰণে চাই দিবলগীয়া হৈছে মোৰ দৃষ্টিত যদি ৰোষ্টাৰটো আমি ঠিকেই বনাইছোঁ প্ৰত্যেকটো ফাইল ডাব্লিউ পি টি বি চিত যোৱাৰ প্ৰয়োজন নাথাকে কিন্তু ডাব্লিউ পি টি বি চি মোৰ অধীনৰ ডিপাৰ্টমেণ্ট নহয় মন্ত্ৰী মহোদয়ে আচলতে এটা অৰ্ডাৰ দিব লাগে যে যদি ঠিকে আছে যাব লাগে আইনটো কাৰোবাৰ ৰাইটছটো ভায়েলেট হ'লেহে ডাব্লিউ পি টি বি চিত যাব লাগে আদাৰৱাইজ যাব নালাগে এইটো এটা চিষ্টেমেটিক ৰিফৰ্ম সত্তৰ বছৰৰ পৰা গৈ আছে বহুত ৰিফৰ্ম কৰা হৈছে এইটো ছেক্টৰ অলপ বাকী আছে এইটো হৈ যাব কিন্তু ডাব্লিউ পি টি বি চি ডিপাৰ্টমেণ্টত বৰ্তমান অসুবিধাটো হৈছে কি তিনিশখন কলেজৰ পৰা আহি গৈছে ফাইল যিহেতু গোটেই কলেজৰ ভেকেঞ্চি আমি ব্লেংকেট অৰ্ডাৰত খুলি দিলোঁ তিনিশ কলেজৰ এটা এটাকৈ পৰীক্ষা কৰোঁতে ক'ৰবাৰ ফাইল ওপৰত কাৰোবাৰ ফাইল তলত অলপ মই ভাবোঁ যে আজি সন্মানীয় বিধায়ক ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াই

বিনামূলীয়া নামভৰ্তি ৰূহী আঁচনি পাঠ্যপুথি সাজ পোছাককে ধৰি কোনো এখন চৰকাৰে এনেধৰণে শিক্ষা কেন্দ্ৰটোক আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত বিগত দিনত আমি কোনো কাম কৰা দেখা নাছিলোঁ তাৰ কাৰণে মই মাননীয় মন্ত্ৰী মহোদয়ক ধন্যবাদ জনাইছোঁ মাননীয় ডক্টৰ মহোদয় মোৰ সমষ্টিত এখনেই প্ৰভিন্সিয়েলাইজ কলেজ আছে টিংখং মহাবিদ্যালয় তাতে বিজ্ঞান শিক্ষা খুলিবৰ কাৰণে নতুনকৈ আমাৰ চৰকাৰে অনুমোদন জনাইছে কিন্তু সেই ছায়েন্স ষ্ট্ৰীমত পঢ়িবৰ কাৰণে স্নাতক পৰ্যায়ত যিসকল হায়াৰ ছেকেণ্ডেৰী ষ্টুডেণ্ট লাগিব কিন্তু এখন মাত্ৰ ছাইন্স হায়াৰ ছেকেণ্ডেৰী আছে ষ্ট্ৰীম আছে ৰাজগড়টো কওক হয় সেইটোকে কৈ আছোঁ ৰাজগড় উচ্চতৰ মাধ্যমিক বিদ্যালয় তাতে কিন্তু শিক্ষকৰ একেবাৰে অভাৱ পঁয় লগা অৱস্থা আৰু টিংখং কলেজত যিহেতু হ'ব টিংখং হায়াৰ ছেকেণ্ডেৰী স্কুলতো যদি ছাইন্স ষ্ট্ৰীম এটা দিব পৰা যায় তেতিয়া টিংখাং কলেজৰ সায়েন্সটো ভাল ধৰণে চলিব ঠিক আছে আৰু লগত আৰু এটা নহয় নহয় কথাটো মানে ডিছকাশ্যন নিচিনা হৈছে স্পেসিফিকটো কওক আমাৰ চৰকাৰী যিসকল মহাবিদ্যালয় আছে তাত নামভৰ্তি বিনামূলীয়া হয় কিন্তু যিসকল ছাত্ৰ ছাত্ৰীয়ে অপাৰ্থিকৃত জুনিয়ৰ কলেজ বা কলেজত অধ্যয়ন কৰিছে তেওঁলোকৰো নামভৰ্তি বিনামূলীয়া আমি কৰিব পাৰোঁ নেকি কুৱেশ্যনটো কিন্তু ৰিলেটেডকেইটাহে উত্তৰ দিব বাকীকেইটা কৰিলে হ'ব নহ'লে সময়টো যায় আছে অধ্যক্ষ মহোদয় হায়াৰ ছেকেণ্ডেৰী স্কুলসমূহত ভেকেঞ্চিৰ পজিশ্যন এটা আছে আৰু মই খুব কনচাৰ্ণ এখন হায়াৰ ছেকেণ্ডেৰী বিজ্ঞান শাখাত কেইদিনমান আগতে বিশ্বনাথ চাৰিআলিৰ পৰা মোক প্ৰিন্সিপাল এজনে এটা হোৱাটছআপ দিছিলে তেওঁ কৈছিল যে মোৰ একমাত্ৰ বিজ্ঞান শিক্ষকজন ফিজিক্সৰ আছিলে ট্ৰেন্সফাৰ হ'ল তাৰমানে হায়াৰ ছেকেণ্ডেৰীখনত যদি ফিজিক্স কেমেষ্ট্ৰী বায়'লজিৰ প'ষ্ট যদি খালী হৈ যায় তেতিয়াহ'লে ল'ৰা ছোৱালীয়ে ছাইন্স পঢ়িব নোৱাৰা হৈ যায় কাৰণ এটা ফিজিক্সৰ ক্লাছ নাই মানে তেওঁ নোৱাৰিব কেমেষ্ট্ৰি ক্লাছ মানে নোৱাৰিব এই হায়াৰ ছেকেণ্ডেৰী কেইখন বচাব লাগিলে মই ভাবোঁ কিছু আমি নতুন পদক্ষেপ লোৱাৰ প্ৰয়োজনীয়তা আছে হায়াৰ ছেকেণ্ডেৰী টেট এটা আমি দুই এদিনতে এনাউঞ্চ কৰিম যাতে অহা আগষ্ট ছেপ্টেম্বৰৰ আগতে আমি নিযুক্তিবিলাক সম্পূৰ্ণ কৰিব পাৰোঁ আৰু মই আজিয়ে ইয়াৰ পৰা ওলাই গৈ মই ভাবি আছিলোঁ বাজেটৰ ৰিপ্লাই দি পেলাই আমি কৰিম যে হায়াৰ ছেকেণ্ডেৰী টেটটো পাতিম ভেকেঞ্চিখিনি এই বছৰটো ফিল আপ হৈ যাব কিন্তু সমস্যাটো ফিল আপ হ'লেও পিছত ডিষ্টেবিলাইজ হৈ যায় গতিকে হায়াৰ ছেকেণ্ডেৰী কেইখন এতিয়া ৰাজ্যপাল মহোদয় ইউ জি চিক সকলোৰে পৰা প্ৰেছাৰ আছে যে কলেজৰ পৰা হায়াৰ ছেকেণ্ডেৰীটো কাটি হায়াৰ ছেকেণ্ডেৰী স্কুলত দিব লাগে কিন্তু যদি আমি ইনষ্টিটিউচনটো ষ্টেবিলাইজ কৰিব নোৱাৰোঁ তেতিয়াহ'লে আমি উচ্চতৰ মাধ্যমিক ষ্ট্ৰীমটো বেয়া হৈ যাব সেইটো বেয়া হৈ গ'লে ল'ৰা ছোৱালী ডক্টৰ ইঞ্জিনিয়াৰ অসমত কোনো ওলাব নোৱাৰিব এইটো লৈ মই খুব কনচাৰ্ণ মই ভাবোঁ যে দুই এদিনতে এটা পলিচি কৰি ৰাইজক বা আপোনালোকক জনাব পাৰিম বাকী যিখিনি আমাৰ প্ৰশ্ন আছে যে অপ্ৰাদেশিকৃত জুনিয়ৰ কলেজত আমি বিনামূলীয়া নিদিওঁ কিয় অধ্যক্ষমতে প্ৰভিনচিয়েলাইজ আইনৰ আউতাত নপৰা স্কুল কলেজবিলাক লাহে লাহে বন্ধ হ'ব লাগে কাৰণ কিহৰ কাৰণে যদি আমি সদায় প্ৰাদেশীকৰণ কৰি থাকোঁ আৰু স্কুল কলেজো খুলি থাকে এসময়ততো চৰকাৰী গোটেই যন্ত্ৰটো ক্ৰিপল হৈ যাব এতিয়া আৰ টি আইনৰ বাহিৰত স্কুল কলেজ হৈ গ'ল আমাৰ কাম হ'ল যে স্কুল কলেজখিনিক ষ্ট্ৰেংথেন কৰা যদি সদায় স্কুল কলেজ হৈ থাকে তেতিয়াহ'লেতো কোনেও নোৱাৰিব সেইকাৰণে এই প্ৰাদেশিকৃত আইনৰ আউটত পৰা বা য'ত দুই এটা মাইনৰ এমেণ্ডমেণ্ট কৰি আৰু দুই এটা সোমাব পাৰি এই প্ৰক্ৰিয়াটো সমাপ্ত হোৱাৰ পিছত আমি এই চেপ্তাৰটোৰ পৰা অসম ওলাই আহিব অসম এই চেপ্তাৰটোত বন্ধ হৈ থাকিলে আপোনালোকে আচৰিত হ'ব যোৱাকালি আমাৰ ডাটা চলি আছে আইনখনত আমি কৈছিলো আইনখন ষোল্ল চনত পাছ হৈছিলে যে চৈধ্য পোন্ধৰ ষোল্ল আমি ৰিজাল্ট চাম ভাল হ'ল ৰিজাল্ট কিয় কাষৰ ভাল স্কুলৰ পৰা ষ্টুডেণ্টবিলাক এই স্কুলে লৈ আহিলে ভাল কৰিলে কালি মোক ছেবাৰ চেয়াৰমেনে কৈছে ছাৰ একেখন স্কুলতোতো সোতৰ ওঠৰ ঊনৈছত ৰিজাল্ট নাই তাৰমানে প্ৰাদেশীকৰণ হ'ব লাগে বুলি তিনি বছৰ ৰিজাল্টটো কৰিলে সোতৰ ওঠৰ ঊনৈছত এতিয়া আকৌ ৰিজাল্টটো তিনি পাৰ্চেণ্টত নামি গ'ল সকলোৰে কথা কোৱা নাই তাৰমানে এই গোটেই বিষয়টোত আমাৰ সন্মানীয় সদস্যসকলে খুব হৃদয় হ হৃদয়ৰে অনুপমন কৰা উচিত যে তাত মানৱীয়তা আৰু চাকৰি শিক্ষাটো তাত বহুত কম কাৰণ নৰ্মেল স্কুলতেই ছাত্ৰ ছাত্ৰী নাই আৰু তাতে ক'ত ছাত্ৰ ছাত্ৰী পাব কাৰণ নৰ্মেল অসমীয়া স্কুলবিলাকতে শিক্ষক কমি গৈছে আমাৰ ছাত্ৰ ছাত্ৰী নোহোৱা হৈ গৈছে আজি টি চি স্কুল কলেজিয়েট স্কুলতে ছাত্ৰ ছাত্ৰী নোহোৱা হৈছে আমাক এটা বহুত ডাঙৰ সংস্কাৰ লাগে প্ৰাদেশীকৰণটোৱে আমাৰ গোটেই ষ্টেপবিলাকত আগবাঢ়ি যাব নিদিয়ে ৰখাই দিয়ে হয় যেতিয়া শিক্ষকসকল আহে কান্দে দুখ কৰে মনটো বেয়া লাগে কিন্তু তাৰ সমাধানটো এইটো হ'ব নোৱাৰে যে মন বেয়া লগা কাৰণে আমি ক'লোঁ যে ইয়াতে ফ্ৰী কৰি দিয়ক অমুক কৰি দিয়ক ৰাজনীতি কৰিলেতো কঠোৰো হ'ব লাগিব যে হয় য'ত কঠোৰ হ'ব লাগে তাত কঠোৰ হ'ব লাগিব এতিয়া মোটামুটি মোৰ দৃষ্টিত ডিজাৰ্ভিং প্ৰাইভ সোমালে কৰবাত আৰু সোমাব বাকী আছে আমি সোমাই দিম কিন্তু যদি মোক খুলি ল'ব কয় যে যোনে স্কুল খুলিছে তাতো ফ্ৰী কৰি দিয়ক তাতো আৰু ষ্টুডেণ্ট গুচি যাব তাৰমানে অহা পাঁচ বছৰ পিছত আৰু এখন প্ৰাদেশিকৃত আইন লাগিব গতিকে এইটো বন্ধ কৰিব লাগে শেষ কৰিব লাগে এইটো অসমৰ স্বাৰ্থত ভেঞ্চাৰ শব্দটো উঠি যাব লাগে এন আমি এইটো লাইনত কাম কৰি আছো মই ভাবো যে এইবাৰ প্ৰাদেশীকৰণ হ'ব তাৰ পিছত আৰু দুই এটা মাইনৰ এমেণ্ডমেণ্টৰ পিছত সমস্যা নাথাকিব আৰু নতুনকৈ আৰু এখন খুলি ল'ব খোজা নাই যে তাতো ফ্ৰী তাতো ফ্ৰী আমিতো এইবাৰো প্ৰাদেশীকৰণ কৰা স্কুলবিলাক নতুন স্কুলৰ লগত এমাল গেমেট কৰাই দিম কাৰণ ওৱান কিলোমিটাৰত পাঁচখন স্কুল কেনেকৈ চলিব কেতিয়াবা দিল্লীৰ পৰা ইনকুৱাৰী আহিব চব বন্ধ কৰি দিব কাৰণ ওৱান কিলোমিটাৰত এখন স্কুল লাগে ত্ৰিছটা ষ্টুডেণ্ট লাগে এতিয়া পাঁচখন স্কুলত এজন এজন শিক্ষক পাঁচজন পাঁচজন ষ্টুডেণ্ট কাৰো শিক্ষকতা হোৱা নাই কাৰো ছাত্ৰ হোৱা নাই গতিকে আমাৰ এই বছৰ যিমান আমি কৰিব পাৰিলো কৰিলো অহা বছৰ শিক্ষাত এটা ব্যাপক সংস্কাৰ কৰি এই গোটেই সমস্যাবিলাক আমি শেষ কৰিব লাগিব অহা পাঁচটা বছৰ এইটো এটা ডাঙৰ এজেণ্ডা কৰি ল'ব লাগিব আজি বেয়া লাগে পুৰণা স্কুলবিলাক টি চি স্কুল কলেজিয়েট স্কুল একাডেমী স্কুল কোনো ষ্টেণ্ড নকৰে কোনো ৰিজাল্ট নকৰে চি বি এছ ইয়ে গোটেইখন এখন অসমীয়া স্কুল খুলি ৰাখিবই লাগিব এতিয়া দুই কথাবিলাক নিমিলা হৈ গৈছে এতিয়া সেইকাৰণে মই ভাবো যে গোটেই কথাবিলাকৰ ওপৰত অহাবাৰ বিধানসভা সি তিনি চাৰিদিন নিৰ্মোহ ভাবে কিছু কথা আলোচনা কৰি কিছু সিদ্ধান্ত ল'ব লাগিব আই কেন গ' টু দ্য নেক্সট কুৱেশ্যন কিন্তু তাৰ আগতে দুজনৰ ছাপ্লিমেণ্টেৰী আছে আপোনালোকে কৰিব নকৰে কাৰণ নহ'লে মই আৰু এটা কুৱেশ্যন যাব পাৰিলে ভাল আছিলে নাই এইটো নিয়ম নহয় আমিনুল ইছলাম আপুনি কৰিবনে কুৱেশ্যন যাতে শ্বৰ্টকেক যাতে মন্ত্ৰীৰ উত্তৰটো দিওঁতে সুবিধা হয় নহ'লে বহুত ডাঙৰকৈ গ'লে তেখেতৰটো উপায় নাই বাহল কৰিব অধ্যক্ষ মহোদয় মানে ইয়াতে আমাৰ ৰিক্ৰুটমেণ্ট পলিচিৰ কথাটোৰ কাৰণে অলপ প্ৰব্লেম পৰে মানে ইয়াতে যে অসমত একেলগে মেলা নিচিনা পাতি দিয়া হয় আচলতে যিখন স্কুলত যেতিয়া খালী হয় লগে লগে কৰিব পাৰিলে হয় তেতিয়া মোৰ এখন দলগাঁও হাইস্কুলত ছাৰ চৌব্বিছটা পষ্টত তেৰটা খালী হৈ আছে আঠ ন বছৰ তাত আগতে ৰিজাল্ট ভাল হৈ আছিল আজিকালি ৰিজাল্ট নাই গতিকে লগে লগে ভেকেণ্ট হোৱাৰ এটা মিনিট নকৰবা কাৰণ তেখেতৰ অধ্যক্ষ মহোদয় মোৰ সমষ্টিৰ মইনবৰী হাই সেকেণ্ডৰী চৈধ্যটা পোষ্ট প্লিজ কুৱেশ্যনটো মই জাষ্ট ইনফৰমেশ্যন মইনবৰী হাই স্কুল বুলি ক'লে হ'ল বামুন ডংৰা হাই সেকেণ্ডৰী বাৰটা পোষ্ট খালী মন্দিয়া হাই সেকেণ্ডৰী ফিজিক্স আৰু মেথছৰ টিচাৰ নাই তিনি বছৰ প্ৰায় এলিমেণ্টেৰী চেক্টৰত এতিয়াও পঞ্চল্লিছখন স্কুল চিংগুল টিচাৰ হৈ আছে পাঁচশ টিচাৰৰ অভাৱ আছে গতিকে সমস্যাটো হ'ল যে এতিয়া বহি আছো যে হাই কোৰ্টেছ কৰিব পাৰিবা ব্যৱহাৰিক অসুবিধা আছে থিয়ৰীত অসুবিধা নাই প্ৰত্যেক বছৰে টেড হ'ব লাগে নিযুক্তি হ'ব লাগে ব্যৱহাৰিক অসুবিধাবোৰ বহুতখিনি কষ্ট হয় প্ৰচেষ্টা চলি আছে মোৰ মোৰ দুই হাজাৰ এঘাৰৰ পৰা তিনি বছৰ এই দুই বছৰত প্ৰায় এক লাখ মানটো শিক্ষক নিযুক্তিয়ে কৰিলোঁ আজি চেয়াৰমেন চাহাবে কৈছে যে পঞ্চল্লিছখনত মাত্ৰ এজন চলি আছে এটা সময়ত আছিল যে শিক্ষকেই নাই আজিতোতো অলপ অলপ ইম্প্ৰুভ হৈছে এইবাৰ ৰিজাল্টটো দিলে অহা বিধানসভাত যেতিয়া চেয়াৰমেন চাব আহিব তেওঁ ক'ব দুজন হৈছে গতিকে আপোনালোকে সহযোগিতা কৰক যাতে এই ৰিক্ৰুটমেণ্টখিনি দিব পাৰোঁ তাৰপিছত বছৰে বছৰে হৈ যাব মই দিম দিম পইণ্ট চবকে পইণ্ট অফ অৰ্ডাৰ চবকে দিম মই পইণ্ট অফ অৰ্ডাৰ নিয়ম দিন নিদিয়াকৈ থাকিব পাৰোঁ দিছ ইউ ফৰ দ্য গ্ৰেটাৰ ইণ্টাৰেষ্ট যে কুৱেশ্যনবিলাকৰ যাতে যথাযথ উত্তৰ মাৰে পায় মই আজি এইকাৰণে কৈছিলোঁ আথনি এটা ছাপ্লিমেণ্টেৰীত এজন মেম্বাৰে তেওঁ নিজৰ উষ্মা প্ৰকাশ কৰি আঁতৰি গৈছে হাউচৰ মোৰ ইয়াত ৰুলিংটো ফাইনেল ভাল পায় বেয়া পায় এইটো আপলৰ কথা দে প্ৰভিজন হাউ টু ৰিমুভ মি ন' ইছ্যু কিন্তু গোটেই কথাটো হৈছে কি যে গোটেই বস্তুটো আমি ছাপ্লিমেণ্টেৰী আগতে ৰুলটো আছে ডিৰেকশ্যনটো আছে আমি হাৰ্ডলি চাৰিটা বাট কুৱেশ্যন যাওঁ আজি যোৱাকালিৰ পৰা অকণমান আজিও মই সেইকাৰণে অকণমান আগবাঢ়িছিলোঁ ছটা হ'লগৈ আঠটা আছিল যে দুটা নাই কাৰণে গতিকে আমি মেম্বাৰসকলৰ প্ৰত্যেকটো কেটছন ইম্পৰ্টেণ্ট প্ৰত্যেকটো ছাপ্লিমেণ্টেৰী ইম্পৰ্টেণ্ট মই কাৰো কম বুলি কোৱা নাই কিন্তু ভগৱানে মোৰ দুটা চকু দিছে ন আৰু ইফালে ইয়াত কাগজো এসবাদ দিয়ে মানুহে চিধাই আহি পেলাই কয় যে মোক এইটো দিব আগতে দি দিয়ে কাগজ গতিকে আমি এইধৰণে কামবিলাক কৰোঁ কিন্তু গোটেই কথাটো হৈছে কি মই জানো যে ময়ো মেম্বাৰ থাকোঁতে ছাপ্লিমেণ্টেৰিবিলাক আমাৰ খং উঠে নাপাওঁ কেতিয়াবা পাওঁ আৰু আপোনালোকক কেইজনমানে ইমান সোধে যে আপোনালোকে পাই থাকে বুলি বাকীবিলাকে ভাবে কাৰণ দুই এজনে কেতিয়াবা এবাৰ হাত দাঙে কিন্তু তাৰ পিছফালে কেইজনমানে আগতেও হাত দাঙি থয় গতিকে মানে এই সমস্যাটো আছে গতিকে মই ভাবোঁ যে ৰোলকেইটা পঢ়িব ছাপ্লিমেণ্টেৰীৰ ক্ষেত্ৰত কি ৰোল আছে কুৱেশ্যনৰ ক্ষেত্ৰত কি ৰোল আছে ৰুল আছে ছাপ্লিমেণ্টেৰী কেনেকৈ উত্তৰ দিব লাগে মন্ত্ৰীয়ে কেনেকৈ উত্তৰ দিব লাগে সকলো আছে কিন্তু ছাপ্লিমেণ্টেৰী যে বহল হৈ যায় মন্ত্ৰীয়ে বহল হ'লে উত্তৰ উত্তৰবিলাক দীঘল হৈ যায় সেইকাৰণে শ্বাৰ্প ছাপ্লিমেণ্টেৰী সদায় শ্বাৰ্প হ'ব লাগে লিখি আনিব লাগে যে কুৱেশ্যনটো কি হয় বাইদেউ পঢ়ি দিলেই হ'ল তেখেতৰ উত্তৰ দিব মোৰ সময় লাগি পাম এতিয়া কি আছে পইণ্টৰ পৰা কওক আজি লাষ্ট ডেৰ বাজেট ডিচকাশ্যন নহয় সেইকাৰণে অকণমান সময় দিব লাগিব অধ্যক্ষ ডাঙৰীয়া মাননীয় এগ্ৰিকালচাৰ মিনিষ্টাৰ ছাৰ থাকিলে অলপ ভাল হয় অকণমান কওক কওক ছাৰ কুৱেশ্যন নম্বৰ আছিল ওৱান জিৰ' এইট ষ্টাৰ কুৱেশ্যন তাতে মন্ত্ৰী ডাঙৰীয়াক প্ৰশ্ন সোধাইছিলে আৰু উত্তৰ দিলে যে মুখ্যমন্ত্ৰী কৃষি সা সঁজুলি যোজনাৰ অধীনত অসমত মোঠ চাৰি লাখ আঠাইছ হাজাৰ সাতশ তিনিজন কৃষকক পুঁজি আৱণ্টনৰ বাবে বাছনি কৰা হৈছিল আৰু যদি জিলা হিচাপে তথ্য দিছে বৰপেটা জিলাত চাৰি হাজাৰ পাঁচশ একাশীজন কৃষকক বাছনি কৰা হৈছে অধ্যক্ষ ডাঙৰীয়া ইয়াৰ আগতে পবিত্ৰ বিধানসভাত মাননীয় কৃষি বিভাগৰ মন্ত্ৰী ডাঙৰীয়াই আমাক কথা দিছিল যে বৰপেটা জিলাত আঠটা বিধানসভা সমষ্টিৰ মাত্ৰ দুখন বিধানসভা সমষ্টিতে কৃষকসকলৰ কাৰণে বাছনি কৰা হৈছিল ছখনত বাছনি বন্ধ হৈছিল এতিয়া দ্বিতীয় পৰ্যায়ৰ কাৰণে ইতিমধ্যে বাছনি চলি আছে কিন্তু প্ৰথম পৰ্যায়ত ছখন ছটা বিধানসভা সমষ্টিত এতিয়ালৈকে প্ৰথম পৰ্যায়ত কৃষকসকলক বাছনি বন্ধ কৰি থৈছে গতিকে এইটো অতিকৈ জৰুৰী বিষয় যে গোটেই অসমৰ কৃষকসকল উপকৃত হ'ব বৰপেটা জিলাত ছটা বিধানসভা সমষ্টিৰ কৃষকসকল বঞ্চিত হ'ব এই ক্ষেত্ৰত মন্ত্ৰী ডাঙৰীয়াক আগতে দৃষ্টিগোচৰ আৰু আজিও আপোনাৰ জৰিয়তে মন্ত্ৰী ডাঙৰীয়াক দৃষ্টিগোচৰ কৰিলোঁ যাতে এই বিষয়টো অতিকৈ জৰুৰী হিচাপে গণ্য কৰি আজি এটা নিৰ্দেশ দিব লাগে

ৰাস্তা কমপ্লিট দেখুৱাইছে তাতো কোনো ধৰণৰ কুৱেশ্যন নম্বৰ মোৰ তথ্য ইমান এন এক্সাইকো এন এক্সাই পাইছে নাই আপুনি মোৰ আছে এইটো আছে কিন্তু তাত একো পোৱা নাই আপুনি ইয়াত আচলতে ৰাস্তা কমপ্লিট বুলি দেখুওৱা হৈছে ৰাস্তাতো নিৰ্মাণেই হোৱা নাই কমপ্লিট কেনেকে হ'ল কোনে আই উইল টেক একশ্যন আপুনি এইটো মোলৈ এটা লিখিতভাৱে মোক আজিয়ে দি দিব আৰু নম্বৰ নম্বৰ টু নম্বৰ নম্বৰ আৰু এটা আছে বিজয় নগৰ ৰোড যিটো বনোৱা হৈছে সেই ৰাস্তাটোৰ মাজত কাৰেণ্ট খুঁটা চাৰিটা আছে কোনে কমপ্লেট দেখুৱালে এইটো কাৰেণ্ট খুঁটা পাই নাই সেইটোৱে কৈছে আপুনি যিকেইটা যাব নোৱাৰে লেফ্টত যাব নোৱাৰে আপুনি উত্তৰটোত যিহেতু বিসংগতি দেখিছে হয় সেই বিসংগতিকেইটা লিখি পেলাই মোৰ তাত আজিয়ে দি দিব চ' ডেট আই কেন টেক নেচেচাৰী একশ্যন অন ডেট তাৰপিছত বেলেগ আছে

এইটো কুৱেশ্যন আনচাৰ নহয় নহয় আপোনাক মই কৈছোঁ যে যিকেইটা বিসংগতি আছে লিখি দিব আপুনি উত্তৰ পাব নাপাল তেতিয়া মোক আহি পেলাই কুৱেশ্যন কৰিব নালাগে আপোনাৰ জিৰৰ আছে বেলেগে দকচোন আৰু নাই নহয় চুই চুই যাব নালাগে আপুনি জিৰাৰ কওক এতিয়া প্ৰথম জিৰাৰ ৰূপজ্যোতি কৰ্মী মাননীয় অধ্যক্ষ মহোদয় বিধানসভাৰ ৰুল জিৰ'চৰ অধীনত এটা গুৰুত্বপূৰ্ণ বিষয় খবৰ বাতৰি বা কাকতত প্ৰকাশিত দহ তাৰিখৰ বাতৰি সোণোৱাল চাহ বাগিচা লকআউট এই সন্দৰ্ভত আপুনি ক'বলৈ সুযোগ দিয়াৰ বাবে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি যদি চাওঁ বনাছ মানুহে চাহ বাগিচাৰ লোকসকলৰ বাবে গোটেই বছৰটো কাম কৰি এটা তেওঁলোকে এটা সন্মান উপহাৰ মালিক পক্ষৰ পৰা পায় আৰু এইটো কেতিয়াবা পায় নাইনটিন ছিক্সটি ফাইভ বনাছ এক্টৰ অধীনত তাহানিৰ পৰা পাই আহিছিল চাহ বুলি ক'লে আজি অসমৰ পৃথিৱীত চিনাকি এই চাহৰ লৈ পেলাই ইয়াৰ লগতে মানে কাজিৰঙা কাজিৰঙাৰ যি হেঙীয়া গড় মাজুলী আৰু আমি এনেকাকৈ আৰু তিনি চাৰিটা আমি চিহ্ন অসমৰ আমি ক'ব পাৰোঁ যিসমূহ লৈ পেলাই আমি অসম গৌৰৱ কৰোঁ আমি অসমৰ আমাৰ অসমৰ এটা চিনাকি আছে গোটেই বিশ্বত কিন্তু এই চাহৰ লগত জড়িত যিসকল শ্ৰমিক এই শ্ৰমিকসকলে আজি যেনেকৈ নিজৰ প্ৰাপ্য যিটো উপহাৰ বা কষ্টৰ যিটো পাবলৈ তেওঁলোকে হাহাকাৰ কৰিব লগা হৈছে এইটো অতি পৰিত্ৰাপৰ মই এইখিনিতে ক'ব বিচাৰো যে দুহেজাৰ চৈধ্য চনত আঠছেদিন শব্দৰে কেন্দ্ৰত এটা নতুন চৰকাৰ আহিছিল দুহেজাৰ ষোল্ল চনত জাতি মাটি ভেটি ৰক্ষাৰ নামত যি এটা চৰকাৰ আহিছিল জাতি মাটি ভেটি জাতি বুলি ক'লে অসমীয়া এই জাতি আমি চাহ জনগোষ্ঠীসমূহ নিশ্চয় এই অসমীয়া জাতি এটা অংগ বুলি আমি নিজকে ধাৰণা কৰোঁ কিন্তু আজি এই চাহ বাগিচাৰ শ্ৰমিকসকল আজি দুখত থাকিব লগা হৈছে নিজৰ প্ৰাপ্যৰ কাৰণে আজি হাহাকাৰ কৰিব লগা হৈছে আজিৰ পৰা প্ৰায় আঠ মাহৰ আগত হাতীক্ৰীড়া চাহ বাগান পাঠাকান্দি সমষ্টিৰ কৰিমগঞ্জৰ লগ আউট হ'ল দুৰ্গা পূজা সময় তাৰ কেইদিনমানৰ পিছতে শিঙৰাজান চাহ বাগান সোণাৰী সমষ্টিৰ আজি প্ৰায় আঠ মাহমান আগতে প্ৰায় লগ আউট দৰে হ'ল শ্ৰমিকে হাজিৰা পোৱা নাই ৰেচন পোৱা নাই সৰু সেইদিনা মই হাতীক্ৰী চাহ বাগান আমাৰ বন্ধুক নৰ্থ কৰিমগঞ্জৰ বিধায়ক কমল খৰদেৱ প্ৰকাশৰ লগত জিলা উপায়ুক্ত কাৰ্যৰ সন্মুখত ধৰ্ণাত ধনখন প্ৰতিবাদী কাৰ্য উপৰিও থানাত মালিক পক্ষৰ ওপৰত এজাহাৰ দিয়া হ'ল জিলা উপায়ুক্তৰ যোগেদি মাননীয় মুখ্যমন্ত্ৰীলৈ স্মাক পত্ৰ পঠোৱা হ'ল দুজনকে বিধায়ক আমি স্মাক পত্ৰ মাননীয় মুখ্যমন্ত্ৰীলৈ পঠোৱাৰ পিছতো আজিলৈকে হাতীশীৰা চাহ বাগান লকআউটৰ পৰা মুক্ত নাপালে মই কৈ আছিলো হাতীকীৰা চাহ বাগানৰ কথা কেইদিনমান আগলৈকে কেইদিনমান আগলৈকে অন্য সমষ্টি সোণাৰী সমষ্টি হিঙৰাজান বাগানৰ কথা কৈ আছিলোঁ এই কৈ থকাৰ মাজতে মোৰ মৰিনী সমষ্টি সোণোৱাল চাহ বাগিচা লগতে আৰু দুটা ডিভিজন আছে হাতীজুৰি আৰু নগা ধূলি এই দুটা বাগানৰ লগতে লকআউট কাৰণটো কি কাৰণটো হৈ গ'ল দুৰ্গা পূজাৰ সময়ত বিছ পাৰ্চেণ্ট বনাছ পাব লাগে এই বিছ পাৰ্চেণ্টৰ জেগাত তেওঁলোকে দহ পাৰ্চেণ্ট পাইছিল আৰু দহ পাৰ্চেণ্ট তেওঁলোকক মালিক পক্ষই কৈছিল যে মাঘৰ বিহুৰ সময়ত দিয়া হ'ব বা হোলীৰ সময়ত দিয়া হ'ব মাঘৰ বিহুৰ সময়ত দিব নোৱাৰিলে মাঘৰ বিহুৰ সময়ত ক'লে যে হোলীৰ সময়ত দিয়া হ'ব ফাগুৱা সময় ফাগুৱাৰ এদিনৰ আগত অৰ্থাৎ সাত তাৰিখে দিয়াৰ কথা আছে কিন্তু সাত তাৰিখে ৰাতি মেনেজাৰ গোটেই ষ্টাফ বাগান তলা মাৰি লগ আউট কৰি পলাই গুচি গ'ল এতিয়া আহি গ'ল প্ৰশ্ন এই হাতীকেইটা চাহ বাগান হিংগাজান চাহ বাগিচাত সোণোৱাল চাহ বাগান বন্ধ হৈ যোৱাৰ মাজতে এ পি জি কোম্পানীৰ অধীনত চৈধ্যখন বাগান এতিয়া লকআউট হোৱাৰ পৰ্যায় পাইছেগৈ তেওঁলোকক দুৰ্গা পূজাত তেৰ শতাংশ বনাছ দিলে সাত শতাংশ বনাছ তেওঁলোকক কোৱা হৈছিল হোলীৰ আগত দিয়া হ'ব বুলি কিন্তু এতিয়া হোলীৰ আগত তেওঁলোকক কোৱা হ'ল থ্ৰী পইণ্ট ফাইভ সাত পাৰ্চেণ্টৰ আধাৰহে দিয়া হ'ব বাকী থ্ৰী পইণ্ট ফাইভ তেওঁলোকে পিছলৈ পাব যেতিয়া শ্ৰমিকে মানি নল'লে লয়নাৰৰ দৰে চিটুৱেশ্যন এটা পৰিৱেশ সৃষ্টি হ'ল পিছলৈ গৈ পেলাই এতিয়া তেওঁলোকে কৈছে যে একত্ৰিছ মাৰ্চৰ ভিতৰত আমি সাত পাৰ্চেণ্ট বনাছ দিম কিন্তু নিশ্চয়তা নাই আমি এইখিনিতে বহু মেনেজাৰ মালিক পক্ষৰ লগত আজি এই দুদিন ধৰি যোৱাকালিলৈকে বহু ৰাতিলৈকে আমি মই যোগাযোগ কৰিবলৈ চেষ্টা কৰিব চেষ্টা কৰিছিলোঁ আৰু জানিব চেষ্টা কৰিছিলোঁ তেওঁলোকে কি হৈ আছে চৰকাৰক মই এটা আহ্বান জনাম এইটো তেনেকুৱা মানে আৰ্টিফিচিয়েল ক্ৰাইচিছ নে ৰিয়েল ক্ৰাইচিছ এই কথাটো অলপ জনাৰ প্ৰয়াস কৰক নহ'লে কিন্তু চাহ বাগিচাসমূহ এটা এটাকৈ লকআউট হৈ যেনেকৈ গৈ আছে ধাৰাবাহিকভাৱে এটা ভয়ানক পৰিস্থিতিৰ সৃষ্টি হ'ব এইখিনি মই জনাব বিচাৰোঁ যে ভাৰতবৰ্ষৰ দ্বিতীয়টো শ্ৰেষ্ঠ মানে এমপ্লয়মেণ্ট জেনেৰেট কৰা উদ্যোগে হৈ গ'ল চাহ উদ্যোগ আফটাৰ মানে ইণ্ডিয়ান মানে ৰেলৱে যদি চাহ বাগান যদি কিবা কাৰণে বেয়া হব লগা হয় গোটেই ইকনমি এটা কলা চলাই যোৱা আইন শৃংখলা পৰিস্থিতিৰ সৃষ্টি হব এইখিনিয়ে কব বিচাৰো মাননীয় বিত্তমন্ত্ৰী আৰু এই বৰ্তমান চৰকাৰৰ হত্যাকৰ্তা হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কৃষি বিশ্ববিদ্যালয়ত কেইদিনমান আগত গৈছিল বাতৰি কাকত আমি পঢ়িব পাৰিছো চাহ উদ্যোগৰ ভৱিষ্যতটো অলপ বেয়া হত্যাকৰ্তা নালাগে তেখেতে কৈছিল যে এই চাহ উদ্যোগটো অৱস্থা অন্যতম গুৰি ধৰোতা আমাৰ পাৰ্লামেণ্টেৰী এফেয়েঞ্চ মিনিষ্টাৰ চন্দ্ৰমোহন পাটি ডাঙৰীয়াই নিজেও এই সদনত চিন্তিত হৈ পেলাই তেখেতৰ বক্তব্যত কৈছিল এবাৰ যে চাহ উদ্যোগটোৰ কথা অকণমান চিন্তা চিন্তনীয় এইখিনি মই ক'ব বিচাৰো আৰু মই মাননীয়াক হয় আপোনাৰ যোগেদি মই উদ্যোগ মন্ত্ৰী জনাম তেখেতৰ এটা আহ্বান জনাইছিলো যোৱা মোৰ চৌবিশ জুলাইত মোৰ বাৰ্থডে পঁচিছ জুলাইত মই এই সদনতে অনুৰোধ জনাইছিলো যে এখন সভা আহ্বান কৰিব লাগে তেখেত সভা আহ্বান কৰিছিল নকৰা নহয় চাৰে পাঁচ ঘণ্টা যোৰা আছাম ইউনিভাৰ্চিটি কলেজত সভাখনত তেখেতৰ আৰম্ভণিৰ পৰা শেষলৈকে বহি আছিল বহু আহিল বহু গুচি গ'ল আপুনি আমি কিন্তু শেষলৈকে বহি থাকিলো আপোনাৰ আপোনাৰ মন আছে ইচ্ছা আছে কিন্তু ক'ৰবাত কিন্তু এই চাহ উদ্যোগটোৰ কথা যদি আমি এতিয়া চিন্তা নকৰোঁ অকণমান পৰিৱেশ অকণমান অনুভৱ কৰিছোঁ চি চি পি এ চেয়াৰমেন তেখেতে কৈছে ট্ৰি ইণ্ডাষ্ট্ৰি ৱাজ ৰিলিং আণ্ডাৰ এ প্ৰলঞ্চ ক্ৰাইচিছ এণ্ড উইল নট বি এবল টু পে'ৰ মিয়াৰ বনাছ টু ইটছ ৱাৰ্কাৰ উই মে' নট বি এবল টু পে' মোৰ আদাৰ দেন দ্য মিনিমাম এইট পইণ্ট থ্ৰী থ্ৰী পাৰ্চেণ্ট আণ্ডাৰ দ্য পেমেণ্ট অফ বনাছ এক্ট নাইনটিন ছিক্সটি ফাইভ এইটো চি চি পি এ কৰিছিলে ছেপ্টেম্বৰ মাহত প্ৰথমবাৰৰ বাবে আই টি এ ইণ্ডিয়ান টি এছ'চিয়েশ্যনে তেওঁলোকে প্ৰেছ মিট কৰিবলৈ কৰিব লগা হৈছে যে আমি টি ইণ্ডাষ্ট্ৰিজ ইন ক্ৰাইচিছ মই এক মিনিট সামৰি দিব বিচাৰিছো উইথ ইণ্টাৰেষ্ট ছাবপেনশ্যন এলিং উইথ এ প্ৰভিজন ফৰ এ টু ইয়াৰ মৰাতাম এতিয়া ইয়াৰ কথাটো হৈ গ'ল মই আপোনাৰ যোগেদি মাননীয় উদ্যোগ মন্ত্ৰীক অনুৰোধ জনাইছোঁ হাতজুৰি চাহ উদ্যোগৰ ক্ষেত্ৰত মাননীয় উদ্যোগ মন্ত্ৰী মহোদয়ে অতি শীঘ্ৰে কিবা এটা উচ্চ পৰ্যায়ৰ মাননীয় মুখ্যমন্ত্ৰী পৰ্যায়ৰ মুখ্যমন্ত্ৰীক লৈ আমাৰ ষ্টেক হোল্ডাৰসকলক লৈ আৰু ষ্টেক হোল্ডাৰ ৰিপ্ৰেজেণ্টেটিভ নহয় মালিক আহক এ পি জি কোম্পানীৰ বা যিবোৰ কোম্পানী এতিয়া অকণমান সোণোৱাল উইলিয়ামছন মেগৰ দৰে ডাঙৰ বিয়ড কোম্পানীৰ মালিক আহক ৰিপ্ৰেজিভিয়ালে নহ'ব থেংক ইউ আমাকো পাৰিলে মাতক আৰু অতি শীঘ্ৰে কিন্তু এই চাহ উদ্যোগৰ সন্দৰ্ভত এটা আলোচনা কৰক আৰু পাৰিলে অসম বিধানসভাৰ পৰা এটা আমি সামৰিছোঁ এটা ৰিজলিউচন লোৱাটো ভাল কেন্দ্ৰীয় চৰকাৰলৈ যে এক হেজাৰ কোটি টকা বা ডাঙৰ পেকেজ চাহ উদ্যোগৰ কাৰণে দিয়াৰ বাবে এটা ব্যৱস্থা কৰা হওক বুলি আহ্বান জনাইছোঁ মই আজি এটা কথা ক'ব খুজিছোঁ যে আমাৰ সময় কম আছে গতিকে যিমান পাৰে ব্ৰীফ দিব আৰু যদি দীঘল ষ্টেটমেণ্ট দিয়াৰ পিছত লে' কৰিব কাৰণ আমাৰ আমি বাজেটৰ কেইজনমান মানুহ আছে আমি দি ল'ব লাগিব দেই আপুনি কওক যদি বেছি দীঘল আছে লে' কৰিব অন্য চমুকৈ আৰু গোটেই ষ্টেটমেণ্টটো যদি ডাঙৰ আছে আমি গোটেইটো লে' কৰি দিলে সকলোৱে পাব আপুনি এতিয়া চিন অপ চিজটো ক'ব পাৰিব নাই পাই কম সময়ৰ ভিতৰতে উত্তৰটো দিব বিচাৰিছোঁ অধ্যক্ষ ডাঙৰীয়া মই ধন্যবাদ জনাইছোঁ কুলী ডাঙৰীয়াক অধ্যক্ষ ডাঙৰীয়া যোৰহাট জিলাৰ মৰিয়নি অৱস্থিত সোণোৱাল চাহ বাগিচা অধ্যক্ষ ডাঙৰীয়া এই বোনাছৰ যি ব্যৱস্থা এই ব্যৱস্থাৰ কাৰণে আচলতে মালিক পক্ষ শ্ৰমিক সংগঠন তেওঁলোকৰ মাজত চুক্তি হয় আৰু এই সোণোৱাল চাহ বাগিচাখনতো তেনেধৰণৰ চুক্তি এটা হৈছিল আৰু এই চুক্তি আছিল যে বনাছ চুক্তি অনুসৰি দহ শতাংশ বনাছ পূজাৰ আগত শ্ৰমিকসকলক অনাদায় দিয়া আৰু চুক্তিমতে দহ শতাংশ দ্বিতীয় কৃষ্টি পঞ্চ পাঁচ শতাংশ মাৰ্চ মাহৰ ভিতৰত আৰু অন্তিম অংশ পাঁচ শতাংশ জুলাই মাহৰ ভিতৰত আদায় দিয়াৰ এই কথা মতে চুক্তি এটা হৈছিল আৰু যিহেতু এই চুক্তিমতে পাঁচ মাৰ্চৰ কথাটো কথা কৰিব এই অন্তিম মা তাৰিখ আছিল পাঁচ শতাংশ বনাছ তেওঁলোকে মাৰ্চ মাহলৈকে তেওঁলোকে চুক্তি আছিল কিন্তু বোনাছ যিহেতু শ্ৰমিকসকলৰ বাবে এটা ডাঙৰ উৎসৱ আৰু শ্ৰমিকসকলে বোনাছৰ আগতেই সোণোৱাল চাহ বাগিচাত আমি জনা তথ্যমতে তেওঁলোকে দহ শতাংশ বোনাছ তেওঁলোকে বিচাৰিছিল মালিক পক্ষৰ পৰা মেনেজমেণ্টৰ পৰা আৰু তাকে লৈ পেলাই পৰিচালকে তেওঁ এই বনাছ দিব পৰাকৈ সক্ষমতা নাই বুলি পেলাই তেওঁ অৱগত কৰিলে আৰু যেতিয়া এই কথা শ্ৰমিকসকলে জানিব পাৰিলে তেতিয়া ইয়াৰ তেওঁলোকে ছয় মাৰ্চ তাৰিখে প্ৰতিবাদ কৰিলে তেওঁলোকে তেওঁলোকৰ বোনাছৰ আগতেই ভগোৱাৰ আগতে তেওঁলোকক বোনাছ দিয়াৰ বাবে তেওঁলোকে গণতান্ত্ৰিক পদ্ধতিৰে তেওঁলোকে আন্দোলন আৰম্ভ কৰিলে আৰু সেইকাৰণে যোৱা ছয় তাৰিখেই মেনেজমেণ্টে উক্ত চাহ বাগিচাখন তলাবন্ধ ঘোষণা কৰিলে আৰু যোৱা সাত তাৰিখে আমাৰ শ্ৰম বিভাগ কল্যাণ বিভাগ সকলোৱে উক্ত চাহ বাগিচাত গ'ল জিলা প্ৰশাসনৰ বিষয়ববীয়া গ'ল আৰু তাতে বিভিন্ন প্ৰতিনিধিৰ লগত আলোচনা বিলোচনা হ'ল আৰু ইতিমধ্যে যিহেতু পৰিচালক মণ্ডলী তাৰ পৰা পলায়ন কৰিছে এবিধাৰ প্ৰতিনিধিবৰ্গ তাতে গৈ পেলাই আলোচনা বিলোচনা কৰিছে আৰু অতি শীঘ্ৰে চাহ বাগিচাখন চাহ বাগিচাখন পুনৰ অৱস্থাত আনিবৰ কাৰণে চেষ্টা কৰি থকা হৈছে আৰু অহাকালি শ্ৰম বিভাগৰ কাৰ্যালয়ত আমাৰ ট্ৰেড ইউনিয়ন আৰু আমাৰ এবিধা মালিক গোষ্ঠীৰ যি প্ৰতিনিধি তেখেতসকলক লৈ পেলাই অহাকালি এখন সভা আয়োজন কৰা হৈছে আৰু আমাক আমি আশা কৰিছোঁ অধ্যক্ষ ডাঙৰীয়া যে অহাকালিৰ ভিতৰতে আমি এই চাহ বাগিচাখন খোলাৰ এক পৰিৱেশ আহিব তাতে আৰু আমি আশা কৰিছোঁ যে পৰিচালক মণ্ডলী আৰু মালিক পক্ষই আমাক সহযোগিতা কৰিব আৰু খুব শীঘ্ৰেই এই চাহ বাগিচাখন স্বাভাৱিক অৱস্থালৈ ঘূৰি আহিব কাৰণ সোণোৱাল চাহ বাগিচা এখন ভাল চাহ বাগিচাত যোৱা দিনবিলাকত তেনেধৰণৰ কোনো তাত পৰিৱেশ নাই তো গতিকে আমি আশা কৰিছোঁ যে খুব শীঘ্ৰেই এই চাহ বাগিচাখন আমি পুনৰ এক খোলাই অনাৰ ব্যৱস্থালৈ আমি লৈ আনিব পাৰিম থেংক ইউ ভেৰি মাচ থেংক ইউ আপুনি ভাল পালোঁ যে ইমান কম সময়ৰ ভিতৰত আপুনি গোটেই উত্তৰটো দিলে আপোনাৰ ফিউ ফিউচাৰ ভাল ফিউচাৰ মানে উজ্জ্বলতা কামনা কৰিলে নতুনকৈ মন্ত্ৰী হিচাপে খুব ভালকৈ উত্তৰ দিলে থেংক ইউ আৰু মই এই কথা যে ডিজ এ ভেৰি ইম্পৰ্টেণ্ট ইছ্যু এক মিনিট টি ইজ এ ভেৰি ইম্পৰ্টেণ্ট ইছ্যু মই তুমি লাষ্টৰ কোৱা লাইনকেইটা মই আই হেভ টেকেন দ্য পইণ্ট দিজ আ মেজৰিটিছ আৰু মিনিষ্টাৰ ৰিজল্ছ আৰু অঁ মিনিষ্টাৰ ৰিজলছ গিভিং ইম্পৰ্টেঞ্চ পাটোৱাৰী ডাঙৰীয়া আপুনিও টিত যথেষ্ট ইণ্টাৰেষ্ট দিছে গতিকে মই যে আজিতো সময় নাই আমি অকণমান এই বিষয়টো আলোচনাৰ কাৰণে মই এবাৰ চাম যাতে দিছ ইজ দা অনলি ইণ্ডাষ্ট্ৰি উইথ নিট ছাৰ্ভাইভ নাই এতিয়া নালাগে আজি নালাগে আজি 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 ন নাই নাই মন্ত্ৰী ডাঙৰে মন্ত্ৰী ডাঙৰে প্লিজ আজি নালাগে আজি নালাগে মোৰ টাইমৰ কনষ্ট্ৰেইন আছে বহুত টাইমৰ কনষ্ট্ৰেইন এতিয়া নেক্সট জিৰ' আৱাৰ চুজামুদ্দিন ন ঠিক আছে লস্কৰ আজি মোৰ টাইমৰ বহুত কনষ্ট্ৰেইন আছে সেইকাৰণে লস্কৰ একদম ব্ৰীফ দেই মাননীয় আমাৰ এই ন তাৰিখে যোগসংঘ পেপাৰে যে নিউজৰ ওপৰত বলার সুযোগ দেওয়ার জন্য আপনাকে অশেষ ধন্যবাদ যুগসংঘ সংবাদপত্র যে এফ ক্লোজই টিঙ্কু তদন্তের নির্দেশ হাইলাকান্দি দাঙ্গা নিয়ে পুলিশ কর তার ভিডিও ভাইরাল মাননীয় অধ্যক্ষ মহোদয় গত দশ মে দুই ইংরেজিতে জুমান নমাজের দিন বেলা এক গতিকার সময় মোটরসাইকেলের সিট কাটা নিয়ে হাইলাকান্দিতে একটি সাম্প্রদায়িক ডাঙ্গা হয় ওইদিন গুলি করে একজনের হত্যা হয় আরও দশজন জখম হন যে গুলির জখম শিলচর মেডিকেল কলেজ থেকে রেফার্ড হয়েছিলেন গৌহাটি মেডিকেল কলেজ পর্যন্ত এই তদন্তে টিঙ্কু গোস্বামী এএসআই হাইলাকান্দি সদর থানা ছিলেন ওনার উপরে এফআইআর হয়েছিল হাইলাকান্দি পি এস কেস নং ফোর ফর্টি ওয়ানটিন নাইনটিন জিআর কেস ওয়ান জিরো নাইনটি থ্রি নাইনটিন আন্ডার সেকশন থ্রি জিরো টু অবলিক থার্টি ফোর কিন্তু দুঃখের বিষয় এই কেসটা এক মাসের ভিতরে এফআর হয়ে যায় আর সাময়িক টিঙ্কু বরখাস্ত টিঙ্কুকে বরখাস্ত করা হয় এক মাসের পরে উনাকে মনপুর পেট্রোল পোস্টে আবার বহাল রাখা হয় বর্তমানে উনি একটি ভিডিও বাহির হয়েছে নিজের মুখ দিয়ে বলতেছেন যে আমি একজনকে গুলি করে হত্যা করেছি আরও দশজনকে জখম করেছি কিন্তু সরকার আমার কিছু করতে পারেনি সেই ভিডিওটি সমগ্র আসাম জুড়ে চলছে আমার জেলা থেকে শশ ফোন আসছে যে বিধায়ক সাহেব একটু এই কথাটি বিধানসভায় তুলেন যে আসামের বর্তমান পুলিশ প্রশাসন যে একজনকে হত্যা করা হল জমির উদ্দিন তরফদার আরও দশজন আহত হলেন আর কিভাবে সেই পুলিশ অফিসার ফের ডিউটিতে ডিউটি করতেছে বর্তমানে ওনাকে এই ভাইরাল হওয়ার পরে আমাদের এসপি মহোদয় ডিসি দুইজনের সঙ্গে আমার টেলিফোনে কথা হয় বিভিন্ন সংস্থা এনজিও হাইলাকান্দি জেলা বন্ধ দেওয়ার ঘোষণা করতেছে তাই আমি বলতেছি এই কথাটি যে আজকে ওকে ক্লোজ করে গোয়াটি সিআইডি ব্রাঞ্চে আনা হয়েছে ওকে বরখাস্ত করা হোক আর এই যে এফআইআর যেটা ফোর ফর্টি ওয়ান টু থাউজেন্ড নাইনটিনের সেটাকে ফের তদন্তের আওতায় নেওয়া হোক কীভাবে কোন পুলিশ অফিসার যে ফাইনাল রিপোর্ট দিয়ে দিলেন যেখানে হাইলাকান্দি জেলা একটি শান্তিপ্রিয় জেলা কোনো দিন এইরকম ঘটনা হয়নি যে এই সাম্প্রদায়িক দাঙ্গাটা হয়েছিল গত রমজান মাসে আমাদিগকে বহু ভুক্ত হয়েছে সমগ্র জেলাবাসীকে আজকে একজন পুলিশ অফিসার যে টিঙ্কু গোস্বামী উনি নিজের মুখে যে একটি গাড়ি নিয়ে আসতেছেন সেখানে একজন কনস্টেবলও গাড়ির ভিতরে ছিল দেবব্রত দাস ফিফটিন আইয়ার এবি ভিএন আর জাভেদ বলে একটি ছেলেকে নিয়ে আসছেন সেইখানে উনি নিজের মুখে বক্তব্য বলছেন যে আমি একজনকে গুলি করে মেরেছি আরও দশজনকে আহত করে দিও তাই আমি আমার বক্তব্য লম্বা করতে চাইনি বিশেষ অনুরোধ যে আমাদের মাননীয় মুখ্যমন্ত্রীর আওতায় এই হোম বিভাগ আর যে কোনো উপায়ে এই টিঙ্কু গোস্বামীকে যেন কঠোর শাস্তি দেওয়া হয় ভবিষ্যতে যেরকম যেন কোনো পুলিশ অফিসার এইরকম কাজ করতে পারে নাই পারেনি কে আমি আমার বক্তব্য ইন ব্রিফ টুডে মাননীয় মাননীয় অধ্যক্ষ মহোদয় যা নি দুহাজার বিশ ইংরাজি তারিখে যুগ অংশ বাতর গে প্রকাশিত ক্লোজ আই টিংকু তদন্তে নিৰ্দেশ শীৰ্ষক বাতৰিটো আজি শূন্যকালীন ঘণ্টাত মাননীয় সদস্য শ্ৰীযুত চুজামুদ্দিন লস্কৰদেৱে উখাপন কৰা কৰিছে আৰু এই সম্পৰ্কত চৰকাৰৰ দৃষ্টি এই বিষয়ত আমি চৰকাৰে বিষয়টো অৱগত যোৱা ন তিনি দুহেজাৰ বিছ ইংৰাজী তাৰিখে যুৱ সংঘ বাতৰিকত প্ৰকাশিত ক্ল'জ এছ আই টিংকো তদন্তে নিৰ্দেশ এই বাতৰিটো আমাৰ চৰকাৰৰ দৃষ্টিগোচৰ হৈছে যোৱা ইংৰা ইংৰাজী তিনি তিনি দুহেজাৰ বিছ তাৰিখে পশুধন চুৰীৰ লগত জড়িত তিনি চাৰিজন ব্যক্তিয়ে দাসনগৰ এলেকাত তহলদি থকা সম্পৰ্কে পোৱা খবৰৰ ওপৰত ভিত্তি কৰি এ এছ আই টিংকু গোস্বামীয়ে হাফ ছেকশ্যন সশস্ত্ৰ বাহিনীৰ পুলিচ লগত লৈ সেই ল'ৰাকেইজনক কৰায়ত্ব কৰাৰ বাবে ৰাওনা হয় ৰাস্তাত তেওঁ যোৱা খেলৰ লগত জড়িত কেইজনমান ব্যক্তিৰ লগত মুখামুখি হ'ব লগা হয় তেওঁ ব্যক্তিকেইজনক কৰায়ত্ব কৰিবলৈ চেষ্টা কৰে যদিও তেওঁলোক পলায়ন কৰে উভতি অহাৰ পথত এ এছ আইজনে জাভেদ হুছেইন পিতা আব্দুল জব্বৰ গাঁও দলধৰা গ্ৰান্ত এ কৰায়ত্ব কৰি মোহনপুৰ তালাচী চকীলৈকে আনে সেইটো সন্দেহ কৰা এইটো সন্দেহ কৰা হয় যে উক্ত সম্প্ৰচাৰিত হোৱা ভিডিঅ'টো জাভেদ হুছেইনক মোহনপুৰ তহলদাৰী চকীলৈকে অনাৰ সময়ত ৰেকৰ্ডিং কৰা হৈছিল প্ৰাথমিক তদন্তত এইটো প্ৰতীয়মান হৈছে যে কৰায়ত্ব কৰা ব্যক্তিজনক ভীতি প্ৰদৰ্শন কৰিবলৈ বিষয়াজনে ভিডিঅ'টো প্ৰচাৰিত হোৱা ধৰণে কথাখিনি কৈছিল বুলি বিষয়াজনৰ পৰা মন্তব্যত প্ৰকাশ পায় অতিৰিক্ত আৰক্ষী অধীক্ষক হাইলাকান্দি শ্ৰীকুলেন্দ্ৰনাথ ডেকা এ পি এছ এ পি এছক এই ঘটনাৰ তদন্তৰ দায়িত্ব দিয়া হৈছে ইয়াৰ উপৰিও তেনেধৰণৰ স্পৰ্শকাতৰ মন্তব্য প্ৰদান কৰাৰ বাবে আঠ তিনি দুহেজাৰ বিছ তাৰিখে এ এছ আই টিংকু গোস্বামীক হাইলাকান্দি পুলিচৰ পৰা ক্ল'জ কৰা হয় আৰু উক্ত দিনাই অসম আৰক্ষীৰ মুখ্য মুখ্য কাৰ্যালয়ৰ আদেশ মৰ্মে তেওঁক বদলি কৰা হয় তেওঁ ইতিমধ্যে চি আই ডিত যোগদান কৰিছে তদন্তৰ প্ৰক্ৰিয়া বৰ্তমান অব্যাহত আছে অদক্ষৰ ইয়াক এই গোটেই বিষয়টো তদন্ত কৰিব দিয়া হৈছে আৰু তদন্তৰ পিছতে মাননীয় সদস্যগৰাকীয়ে যেনেকৈ তেওঁৰ ওপৰত শাস্তিমূলক ব্যৱস্থা ল'ব দিছে গতিকে তদন্ত হৈ যোৱাৰ পিছত তেওঁ যদি দোষী সাব্যস্ত হয় তেতিয়া তেওঁৰ বিৰুদ্ধে বিষিদ্ধা লোৱা হ'ব ৰমেন্দ্ৰ নাইন কলিতা ছাৰ এটা কথা মানে এই বদলি কৰাটো হেৰি হোৱা নাই তেওঁ নিজে যেতিয়া ষ্টেটমেণ্ট দিছে যে মই গুলীয়াই এনেকৈ হত্যা কৰিছোঁ ইমানজনক ইঞ্জুৰি কৰিছোঁ এজন প্লিজ অলপ ৰমেন কলিতা জিৰ' আৱাৰত ডিবেট নাই লাগিলে একেলগে দুইজনে চৰি কৰি দিব তেতিয়া মোৰ সুবিধা হয় মাননীয় অধ্যক্ষ মহোদয় মই এটা গুৰুত্বপূৰ্ণ বিষয় আজি শূন্যকালীন ঘণ্টাত মই উত্থাপন কৰিব বিচাৰিছোঁ আৰু এই বিষয়টো উত্থাপন কৰিবলৈ অনুমতি দিয়াৰ বাবে আপোনাক ধন্যবাদ দিছোঁ ছাৰ চি এ জিৰ এটা ৰিপ'ৰ্ট যোৱা আমাৰ অসম বিধানসভাত প্ৰতিবেদন দাখিল কৰিছিল আৰু সেই প্ৰতিবেদনৰ ভিত্তিত বিশেষকৈ সেই সময়ৰ ইনষ্টিটিউট অফ ডিষ্টেঞ্চ এণ্ড অ'পেন লাৰ্ণিং যিটোক আইডল বুলি কোৱা হয় আইডলৰ ডিৰেক্টৰজনৰ ওপৰত কিছু অভিযোগ উত্থাপিত হৈছিল আৰু সেই অভিযোগখিনিৰ ভিত্তিত ইতিমধ্যে ছাৰ মই ক'ব বিচাৰিছোঁ যে প্ৰথম অভিযোগটো হৈছে যে আইডলত আঠটা পাঠ্যক্ৰমৰ বাবে অনুমোদন দিয়া হৈছিল আৰু এই অনুমোদন দিয়া হৈছিল আমাৰ ডিষ্টেঞ্চ এডুকেশ্যন কাউঞ্চিল আৰু ইউ জি চি ইউনিভাৰ্চিটি গ্ৰেণ্ড কমিশ্যনৰ দ্বাৰা আৰু এই অনুমোদন অনুমোদনবিলাক ল'ব লাগে বিশেষকৈ আমাৰ ডিষ্টেঞ্চ এডুকেশ্যন কাউঞ্চিল আৰু ইউ জি চিৰ পৰা কিন্তু জানিব পৰা মতে আঠটা পাঠ্যক্ৰমৰ বাবে অনুমোদন আছিল আৰু তাত মই এনেক্সাৰ হিচাপে ইয়াত মই গাঁঠি দিছোঁ আপোনাক মই এইখিনি দাখিল কৰিম আৰু বাকী একৈছটা পাঠ্যক্ৰমৰ বাবে ডিষ্টেঞ্চ এডুকেশ্যন কাউঞ্চিল আৰু ইউ জি চিয়ে অনুমোদন জনোৱা নাছিল আৰু অনুমোদন নজনোৱাকৈ প্ৰায় একৈছটা পাঠ্যক্ৰম সেই সময়ত ডিৰেক্টৰজনে সেই সময়ত সেই পাঠ্যক্ৰমকেইটাৰ প্ৰৱৰ্তন কৰিছিল এতিয়া সেই একৈছটা পাঠ্যক্ৰম প্ৰৱৰ্তন কৰাৰ ফলত তাতে শিক্ষাৰ্থী আছিল তেসত্তৰ হাজাৰ নশ বাৰগৰাকী আৰু ইয়াৰ বাবদ মাচুল কালেকশ্যন হৈছিল থাৰ্টি নাইন পইণ্ট জিৰ' জিৰ' ছিক্স ক্ৰ'ড টকা এতিয়া যিসকলে সেই পাঠ্যক্ৰমত নামভৰ্তি কৰিছিল যিসকল ইতিমধ্যে পাছ কৰিলে সেইসকলৰ যিহেতু সেই পাঠ্যক্ৰমবিলাকৰ অনুমোদন নাছিল গতিকে সেই শিক্ষাৰ্থীসকলৰ ভৱিষ্যত অন্ধকাৰত ডুব গৈছে আৰু বিশেষভাৱে যিখিনি টকা সংগ্ৰহ কৰিছিল সেই টকাখিনিৰ ক্ষেত্ৰতো যথেষ্ট অনিয়ম হোৱা বুলি ইতিমধ্যে প্ৰকাশ পাইছে আৰু সেইকাৰণেই যেতিয়া এই কথাটো পোহৰলৈ আহিল তেতিয়া বিশেষভাৱে গুৱাহাটী বিশ্ববিদ্যালয়ৰ একজিকিউটিভ কাউঞ্চিলে আমাৰ অৱসৰপ্ৰাপ্ত মুখ্য ন্যায়াধীশ হাই ক'ৰ্টৰ শ্ৰী আফতাব হুছেইন শইকীয়া ডাঙৰীয়াক এই গোটেই বিষয়টো তদন্ত কৰিবৰ কাৰণে কমিটি গঠন কৰি দিছিল আৰু এতিয়াও এই কমিটিৰ ৰিপ'ৰ্ট দাখিল কৰা হোৱা নাই আৰু এতিয়া যিজনক এখন বিশ্ববিদ্যালয়ৰ উপাচাৰ্য হিচাপে অলপতে নিযুক্তি দিছে এইটো যিহেতু তদন্তৰ প্ৰক্ৰিয়া এতিয়াও সমাপ্তি হোৱা নাই গতিকে কেনেধৰণে কি কাৰণত এই নিযুক্তি দিলে এই কথাটো মই আপোনাৰ জৰিয়তে ৰাজ্য চৰকাৰৰ পৰা জানিব বিচাৰিছোঁ আৰু দুই নম্বৰ অভিযোগটো হৈছে ছাৰ ছাৰ এই পইণ্টকেইটা লাগিব মই ছাৰ কৈ দিছোঁ একাউণ্টেণ্ট জেনেৰেলৰ অডিট ৰিপ'ৰ্টত সেই সময়ত ডিৰেক্টৰে ষ্টাডী মেটেৰিয়েল প্ৰিণ্ট কৰাৰ নামত অতিৰিক্ত দুই কোটি চৌসত্তৰ লাখ টকা আদায় দিয়া বুলি গুৰুতৰ অভিযোগ আছে আৰু বিশেষভাৱে ইয়াত আমাৰ একাউণ্টেণ্ট জেনেৰেলৰ ৰিপ'ৰ্টত এই কথাটো সন্নিৱিষ্ট আছে তেওঁলোকে উল্লেখ কৰিছে এক্সেছ পে'মেণ্ট অফ ৰুপিজ টু পইণ্ট চেভেন ফ'ৰ ক্ৰ'ৰ বাই দ্য ডিৰেক্টৰ আইডল গুৱাহাটী ইউনিভাৰ্চিটি ফৰ প্ৰিণ্টিং অফ ষ্টাডি মেটেৰিয়েল আৰু ইয়াত ছাৰ উল্লেখ কৰিছে ইয়াতে উল্লেখ কৰিছে একৰ্ডিংলি ছাৰ এইখিনি কথা লাগিব একৰ্ডিংলি ৰেটছ প্ৰভাইডেড বাই দ্য ডিৰেক্টৰ গুৱাহাটী ইউনিভাৰ্চিটি প্ৰেছ ৱাজ কম্পেয়াৰ টুইট দ্য ৰেটছ চাৰ্জ বাই দ্য এম এছ বিকাশ পাব্লিকেশ্যন এণ্ড ফাউণ্ডেড দেয়াৰ ৱাজ এন এক্সেছ পে'মেণ্ট অফ ৰুপিজ টু পইণ্ট চেভেন ফ'ৰ ক্ৰ'ড বাই গুৱাহাটী ইউনিভাৰ্চিটি এজ ডিটেইল্ড ইন এনেক্সা ইয়াত এনেক্সাত দিয়া আছে ছাৰ দাছ ডিউ টু নন ইনিচিয়েচন অফ এনি এফৰ্টছ অন দ্য পাৰ্থ অফ আইডল গুৱাহাটী ইউনিভাৰ্চিটি টু ডেভেলপ ইটচ অ'ন ষ্টাডি মেটেৰিয়েল ইভেণ্ডো ফাণ্ডছ ৱে ৰিচিভ ফ্ৰম ডি বি ডিষ্টেঞ্চ এডুকেশ্যন বুৰো এণ্ড দ্য টিচাৰ এণ্ড এণ্ড দ্য টেণ্ডাৰ কমিটি গুৱাহাটী ইউনিভাৰ্চিটি উইডাউট ইনভাইটিং টেণ্ডাৰ এণ্ড চিলেক্টিং এম এছ বিকাশ পাব্লিকেশ্যন উইডাউট নিগছিয়েটিং দ্য ৰেট কোটেড বাই দ্য পাব্লিচাৰ ৰিজাল্টেড ইন দ্য এক্সেছ পে'মেণ্টৰ ৰুপিজ টু পইণ্ট ছেভেন ফ'ৰ ক্ৰ'ড ইয়াত স্পষ্টভাৱে এই কথাখিনি লিখা আছে আৰু তৃতীয়তে ছাৰ মই ভাবোঁ আপুনি ৰেট কৰিলে সময় নহ'ব চাম

পদলৈ পদোন্নতিৰ ওপৰত অভিযোগ উত্থাপন হৈছিল আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ এক্সিকিউটিভ কাউঞ্চিলে ইয়াৰ বাবে ডক্টৰ বি আৰ ভূঞা আৰু জে পি শইকীয়াৰ নেতৃত্বত এখন এনকুৱাৰী কমিটি গঠন কৰি দিছিল আৰু কমিটিয়ে তেওঁৰ পদোন্নতি গুৱাহাটী বিশ্ববিদ্যালয়ৰ নিয়ম ভংগ কৰি দিয়া বুলি ৰিপৰ্ট দিছিল এইটো লাষ্ট ছাৰ এইটো মই কৰি দিছোঁ ছাৰ এক মিনিট এক মিনিটত চেছ কৰি দিম এইটো এইটো মানে ৰিপৰ্টত নাই এইটো এক্সিকিউটিভ কাউঞ্চিলৰ যিটো এনকুৱাৰী ৰিপ'ৰ্ট সেই ৰিপৰ্টত আছে ছাৰ ইয়াতে দিয়া আছে ডক্টৰ দাস ৱাজ এপইণ্টেড এজ ডিৰেক্টৰ ফ্ৰম নাইনটিন এইট টু থাউজেণ্ড ইলেভেন এগেইনষ্ট এন এডভাৰটাইজমেণ্ট ডেটেড চেভেন টু টু থাউজেণ্ড ইলেভেন ইণ্টাৰভিউ অন টুৱেণ্টি ফাৰ্ষ্ট 0 uh, to 2012 and appointment letter issued 22 to 2013, which is a violation of all appointment rules of the university. It is obvious that this was done only to give financial benefit to Dr. Das so that he could claim financial benefit from his earlier service period 19 2006, 2011. এতিয়া এই ব্যক্তিজনক যিজনৰ তদন্ত চলি আছে যিটোৰ তদন্ত ইতিমধ্যে জুডিচিয়াৰী তদন্ত চলি আছে এনে এজন ব্যক্তি এতিয়া এখন মানে আমাৰ স্বনামধন্য কে কে হেনৰিক ষ্টেট মুক্ত ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ উপাচাৰ্য হিচাপে কিভাৱে নিযুক্তি পালে এই কথাটো মই আপোনাৰ জৰিয়তে মই মাননীয় শিক্ষামন্ত্ৰীৰ তথা ৰাজ্য চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰিছোঁ ভাল মিনিষ্টাৰ প্লিজ মাননীয় অধ্যক্ষ মহোদয় গুৱাহাটী বিশ্ববিদ্যালয়ৰ যিটো আইডল বা আমাৰ য'ত অ'পেন লাৰ্ণিং এডুকেশ্যন হয় তাত সঞ্চালক হিচাপে কন্দৰ্প কুমাৰ দাস ডাঙৰীয়াই কাৰ্যনিৰ্বাহ কৰিছিল তেখেতে কাৰ্যনিৰ্বাহ কৰাৰ সময়ছোৱাত গুৱাহাটী বিশ্ববিদ্যালয়ৰ ওপৰত মহা গাননিকৰকৰ অডিট এক্সামিনেশ্যন হয় তেওঁলোকৰ কাৰ্যপন্থা সম্পৰ্কে এজিৰ এটা ৰিপৰ্ট আহে সন্মানীয় সদস্য ৰমেন্দ্ৰ নাৰায়ণ কলিতা ডাঙৰীয়াই কোৱাৰ দৰে একাউণ্টেণ্ট জেনেৰেলৰ যিটো ৰিপৰ্ট সেই ৰিপৰ্টটো অত্যন্ত গুৰুত্বপূৰ্ণ আৰু সেই ৰিপৰ্টটোত আইডল যি ধৰণে চলোৱা হৈছিল তাৰ ওপৰত এটা বহুত ডাঙৰ প্ৰশ্নবোধক চিন অনাটো সত্য বহুত ল'ৰা ছোৱালীয়ে ডিগ্ৰী পালে ইউ জি চিয়ে কৈছে যে এই ডিগ্ৰীখিনি ৰিকগনাইজ কৰিব পৰা নহ'ব কাৰণ তেওঁলোকে পাঠ্যক্ৰমখিনি চলোৱাৰ সময়ত যিখিনি ৰেগুলেটৰী প্ৰেক্টিচ তেওঁলোকে পালন কৰিব লাগিছিল সেইখিনি পালন কৰা নাই বিভিন্ন সময়ত মই কৰাপশ্যন বুলি নকওঁ কিন্তু মিছমেনেজমেণ্ট অফ ফাণ্ড বা আন ধৰণৰ কথাও একাউণ্টেণ্ট জেনেৰেলৰ ৰিপ'ৰ্টত অহাটো সত্য এই ৰিপ'ৰ্টখিনি পোৱাৰ পিছত গুৱাহাটী বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ দৃষ্টিগোচৰ হয় আৰু গুৱাহাটী বিশ্ববিদ্যালয় কৰ্তৃপক্ষই আঠ বাৰ দুই হাজাৰ ঊনৈছ তাৰমানে ডিচেম্বৰ মাহৰ দুই হাজাৰ ঊনৈছ তাৰিখে তেওঁলোকে এখন উচ্চ পৰ্যায়ৰ তদন্ত আয়োগ গঠন কৰি দিয়ে জম্মু কাশ্মীৰ উচ্চ ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত মুখ্য ন্যায়াধীশ জাষ্টিছ আফতাবুদিন শইকীয়া ডাঙৰীয়াৰ এই শইকীয়া ডাঙৰীয়াৰ অধ্যক্ষতাত স্বাভাৱিকভাৱে এই ইনকুৱাৰী কমিশ্যন এতিয়াও চলি আছে আৰু আজিৰ এই প্ৰশ্নটো কৰাৰ পিছত মই ইতিমধ্যে আমাৰ উচ্চ শিক্ষা বিভাগক জনাইছোঁ যে গুৱাহাটী বিশ্ববিদ্যালয়ত আমি এখন পত্ৰ লিখিব লাগে যে উইডিন নেক্সট থ্ৰী মান্থ্ এই ইনকুৱাৰীটো কমপ্লিট হ'ব লাগে আৰু তিনি মাহৰ ভিতৰত এই ইনকুৱাৰীটো কমপ্লিট হোৱাৰ পিছত আমি হাউচক এই ৰিপৰ্টটো শ্বেয়াৰ কৰিম তাৰপিছত হাউছে যিকোনো সিদ্ধান্ত ল'ব পাৰিব যিহেতু এ জি ৰিপৰ্ট ইজ আ প্ৰপাৰ্টি অৱ দ্য হাউচ গতিকে আমি জাচী শইকীয়া কমিশ্যনৰ ৰিপৰ্টটো আমি হাউচক তিনিমাহৰ ভিতৰত আনি দিয়াৰ বাবে চেষ্টা কৰিম আৰু সেই ৰিপৰ্টটোত যদি যিগৰাকী ব্যক্তিৰ কথা ইয়াত আমি আলোচনা কৰিছোঁ সঁচাকৈয়ে যদি তেখেতক ইণ্ডাক কৰে তেতিয়াহ'লে চৰকাৰে ডেফিনেটলি কৰবাত তেওঁক নতুনকৈ নিযুক্তি দিয়া হ'লেও তাৰ ক্ষেত্ৰত আমাৰ হাতত যিখিনি ক্ষমতা থাকিব সেই ক্ষমতাৰ প্ৰয়োগ কৰি অসমৰ মহামান্য ৰাজ্যপাল ডাঙৰীয়াৰ লগত আলোচনা কৰি আমি ডেফিনেটলি কাৰেক্টিভ ষ্টেপ আমি ল'ম তিনিমাহ সময় আমাক দিয়ক উইদিন থ্ৰী মান্থ আমি যিখিনি কৰিব লাগে আমি কৰিম অৱশ্যে এটা কথা মই এই হাউচত আমি যিহেতু চেঞ্চেলৰ ডাঙৰীয়াই উপাচাৰ্য নিযুক্তি কৰে আৰু ৰাজ্যপাল মহোদয়ৰ কোনো ধৰণৰ কথা এই হাউচত আলোচনা হ'ব নোৱাৰে আৰু কৰাটো উচিত নহয় সেই বিষয়টোৰ পৰা নিলগত থাকি মই মাত্ৰ এটা কথা ক'ব খুজিছোঁ যে ৰাজ্যপালে গৱৰ্ণৰ কেনেকৈ নিযুক্তি কৰে চাৰ্চ কমিটিয়ে তিনিটা নাম দিয়ে সেই তিনিটা নামৰ ওপৰত তেওঁলোকে এটা পিক কৰে ক'ৰবাত আমাৰ ফাণ্ডামেণ্টেল প্ৰব্লেম আছে কাৰণ এই চাৰ্চ কমিটীৰ এজন সদস্য আছিলে কৃষি বিশ্ববিদ্যালয়ৰ প্ৰাক্তন উপাচাৰ্য বুজৰ বৰুৱা ডাঙৰীয়া আনজন চৰকাৰৰ মনোনীত সদস্য আছিলে শংকৰদেৱ ইউনিভাৰ্চিটিৰ প্ৰাক্তন ভাইচ চেন্সেলৰ ডক্টৰ উমেশ শৰ্মা ৰাজ্যপাল মহোদয়ে দিয়াজন তেওঁ ৰাজ্যৰ নহয় তেওঁ বাহিৰৰ এজন শিক্ষাবিদ কিন্তু আমাৰ ৰাজ্যত যি দুজন শিক্ষাবিদক আমি নিযুক্তি দিছিলোঁ চাৰ্চ কমিটি তেওঁলোকে গোটেই কথাটোৰ ওপৰত অৱগত আছিল এতিয়া আমি নাজানো যে এই বিষয়টো তেওঁলোকে চাৰ্চ কমিটিৰ মিটিঙত উত্থাপন কৰিছিল নে নাই মই নিশ্চিত যে যদি চাৰ্চ কমিটিৰ মিটিঙত এই কথাখিনি উল্লেখ কৰা হ'লহেঁতেন তেতিয়াহ'লে এই নামটো তিনিজনৰ ভিতৰত নাহিলেইহেঁতেন আৰু তিনিজনৰ ভিতৰত নাহিলে ৰাজ্যপাল মহোদয়ৰ ওচৰতো নগ'লহেঁতেন এতিয়া আমি চাৰ্চ কমিটিত একোজন মানুহ মনোনয়ন কৰোঁ অন বিহাফ অফ গৰ্ণমেণ্ট কিন্তু তেওঁ গভমেণ্টৰ ভিউবিলাকহে জনাব লাগে যদি চৰকাৰৰ মনোনীত হয় তেওঁলোকে ইণ্ডিপেণ্ডেণ্টলি বিহেভ কৰে তেওঁলোকে চৰকাৰক নুসুধে যে মইতো চৰকাৰৰ হৈ যাম চৰকাৰৰ কি ভিউ আছে ফাইলত কিবা অমুক অমুকৰ বিৰুদ্ধে এডভাৰ্চ ৰিপৰ্ট আছে নেকি এই কথাখিনি চৰকাৰৰ প্ৰতিনিধিজনে জনোৱা উচিত চৰকাৰৰ প্ৰতিনিধিজনে নজনায় সেইকাৰণে মই এটা মনতে সিদ্ধান্ত লৈছোঁ যে এতিয়াৰ পৰা চাৰ্চ কমিটিত আমি আইডাৰ চিফ ছেক্ৰেটেৰী নহ'লে এডিশ্যনেল চিফ ছেক্ৰেটেৰী নহ'লে প্ৰিন্সিপাল চেক্ৰেটেৰী অফ এডুকেশ্যন উইল বি দ্য মেম্বাৰ অন বিহাফ অফ গৰ্ণমেণ্ট কাৰণ ফাইলৰ কথা বতৰাজনেতো ইণ্ডিপেণ্ডেণ্ট মানুহজনে নাজানিব কাৰণ ফাইলত যদি চিফ ছেক্ৰেটেৰী মেম্বাৰ হয় তেওঁ ঘূৰি আহি এছ বিক ফোন কৰিব যে এই মানুহজনৰ এগেনষ্টত এডভাৰ্চ ৰিপৰ্ট আছে নেকি এই মানুহজনৰ কিবা আছে নেকি এতিয়া ডক্টৰ উমেশ শৰ্মাক আমি কৰি দিলোঁ মেম্বাৰ তেওঁ চৰকাৰৰ লগত কোনো সম্পৰ্ক নাই তেওঁ ভাবিছে মোক এইটো এটা সন্মান দিয়া হৈছে তেওঁ সন্মান দিয়া হোৱা নাই হি হেজ বিন আপ্ৰেজেণ্ট ষ্টেট গভমেণ্ট অফ আছাম ইন দা চাৰ্চ কমিটি বাট তেওঁ ভাবে এইটো মোৰ সন্মান হৈ গ'ল গতিকে মোক আৰু কোনেও একো ইণ্টাৰফেয়াৰ নকৰিব দেই যেনেকৈ আমি এ এ চি বি বৰ্ডত আমাৰ মানুহ পঠাওঁ তেওঁ ভাবে যে এইজন মোৰ ইণ্ডিপেণ্ডেণ্ট কাম ষ্টেট ৰিপ্ৰেজেণ্টেটিভ ইজ টু গ' বাই দ্য ভিউজ অৱ দ্য ষ্টেট বাকী ইণ্ডিপেণ্ডেণ্ট মেম্বাৰকেইজনৰ কথা বেলেগ ষ্টেটৰ যিকোনো ব'ৰ্ড কৰ্পৰেশ্যনত এতিয়া নুমলীগড়ত যদি মোৰ ফাইনেন্স কমিশ্যনাৰ বি অ' ডিৰ মেম্বাৰ হৈ যায় হি হেজ টু ৰিপ্ৰেজেণ্ট ষ্টেট প্ৰত্যেক কথা মন্ত্ৰীক সুধিব লাগিব যে ছাৰ আজি এজেণ্ডা আছে মোৰ ৰেচপন্স কি হ'ব তেওঁ কয় আৰু মই ছাৰ এইটো বৰ্ডৰ বিষয়ে মই ক'ব নোৱাৰোঁ আৰে ইউ আৰ নট এপইণ্টেড বাই নেম ইউ হেভ বিন এপইণ্টেড এজ এ ৰিপ্ৰেজেণ্টেটিভ অফ ষ্টেট গভমেণ্ট সেইকাৰণে আমি কেইটামান কৰিবলগীয়া আছে মই ৰাজ্যপাল মহোদয়কো ব্যক্তিগতভাৱে নজৰত ৰাখিম যে এই বিষয়টো তিনি মাহৰ ভিতৰত আমি ৰিপৰ্ট শেষ কৰিব দিছোঁ আৰু তিনি মাহত যদি এডভাৰ্চ ৰিপৰ্ট কাৰোবাৰ বিপক্ষে আহে পাঁচ বছৰ কাৰণে লিখা থাকিলেও হি হেজ টু ছাবমিট ৰিজিগনেশ্যন ঠিক কাৰণ এইটোতো আমি কৰিব নোৱাৰোঁ যদিও কোৱা আছে যে ভি চি উইল বি ফৰ ফাইভ ইয়াৰ্ছ বাট এডভাৰ্ছ ৰিপ'ৰ্ট থকা ভি চিক অন মৰেল গ্ৰাউণ্ড আমি কণ্টিনিউ কৰিব দিব নোৱাৰোঁ আৰু মই ভাবোঁ যে হাউচৰ এইখিনি পাৱাৰ আছে এণ্ড হাউচ উইল এক্সাৰচাইজ ডেট পাৱাৰ কিন্তু যদি তেওঁক ক্লিনশ্বিপ দিয়ে তেতিয়া আমি বিষয়টো সামৰণি মাৰিব লাগিব সেইকাৰণে মই ভাবোঁ যে তিনিমাহ আমি অপেক্ষা কৰোঁ গুৱাহাটী বিশ্ববিদ্যালয়ক আমি জনাই দিম যে উইডিন থ্ৰী মান্থ আমাক ৰিপৰ্ট লাগে তেওঁলোকে যদি উইডিন থ্ৰী মান্থছ ৰিপৰ্ট নিদিয়ে আমি পাব্লিক একাউণ্টছ কমিটিয়ে দুমাহত এইটো চেছ কৰি দিব পাৰিম আফটাৰ অল চি এ জি ৰিপৰ্ট ইজ আ প্ৰপাৰ্টি অফ পি এছ চি পি এছ চিৰ চেয়াৰমেন মহোদয়ৰ লগতো মই কথা পাতিম যে ইট ইজ এ চেঞ্চিটিভ মেটাৰ যদি গুৱাহাটী বিশ্ববিদ্যালয়ে তিনিদিনৰ তিনিমাহৰ ভিতৰত ৰিপৰ্ট নিদিয়ে আপুনি বিষয়টো নিজাববীয়াকৈ নিষ্পত্তি কৰি দিয়ক কিন্তু ৰিপৰ্ট যদি নিগেটিভ আহে উইল টেক একচন থেংক কিন্তু পজিটিভ আহিলে মই ভাবোঁ যে উপাচাৰ্য এটা সন্মানীয় আসন অধক্ষ মহোদয় অসম বিধানসভাৰ প্ৰক্ৰিয়া আৰু কাৰ্য পৰিচালনা নিয়মলী ফিফটি ফ'ৰ নাম্বৰ নিয়মৰ অধীনত দুহেজাৰ বিছ চনৰ পোন্ধৰ ফেব্ৰুৱাৰী তাৰিখৰ অসমীয়া প্ৰতিদিন কাকতত প্ৰকাশিত কৰোণা নিৰীক্ষণত আছে ভাৰতৰ ষোল্ল হেজাৰ সন্দেহযুক্ত ব্যক্তি শীৰ্ষক বাতৰিটোৰ প্ৰতি স্বাস্থ্য আৰু কল্যাণ বিভাগৰ মন্ত্ৰী ডাঙৰীয়া মনোযোগ আকৰ্ষণ কৰিব বিচাৰিছোঁ অধ্যক্ষ মহোদয় এতিয়া সমগ্ৰ বিশ্বতে এটা চৰ্চিত নাম হৈছে কৰোণা আৰু এই কৰোণা ভাইৰাছৰ সংক্ৰমণত বিশ্বৰ এখন অতি শক্তিশালী দেশ চীন দেশৰ অৱস্থা অতি শোচনীয় হৈছে এই ভাইৰাছৰ সংক্ৰমণত চীন দেশৰ উহান বুলি এখন প্ৰদেশ আছে তাত প্ৰায় এক কোটিৰ এক কোটিৰ বেছি জনসংখ্যা আছে আৰু এই বহুল জনশংক্ষিত যিখন প্ৰদেশ আছে উহান প্ৰদেশ এই উহান প্ৰদেশ এখন মৰিশত পৰিণত হৈছে আৰু এই কৰোণা ভাইৰাছটো তাৰ এতিয়া বৰ্তমান নতুনকৈ নাম দিয়া হৈছে ইয়াৰ নামটো হৈছে ক'ভিড নাইণ্টিন আৰু ইয়াৰ আচলতে কৰোণাৰ নাম যিটো ভাইৰাছ আছে সি দেখিবলৈ ক্ৰাউনৰ নিচিনা এতিয়া বিজ্ঞানীসকলে কৈছে যে ইয়াৰ এই ভাইৰাছটোৰ আচলতে উৎসটো হৈছে তেওঁলোকে ভাবিছিল যে বাদুলিৰ পৰা অহা বুলি পেলাই আৰু যিবিলাক সাগৰীয় প্ৰাণী আছে তাৰ পৰাও তেওঁলোকে অহা বুলি ভাবিছিল কিন্তু পিছত আৰু পুনৰ নিৰীক্ষণ হ'ল পৰীক্ষা নিৰীক্ষা হয় তেতিয়া তেওঁলোকে ক'লে যে সিদ্ধান্তত আহিল যে বাদুলি নহয় বনদৰ পৰাহে আচলতে এই ভাইৰাছটোৰ উৎপত্তি হৈছে এতিয়া সেই উহান যিখন প্ৰদেশ আছে সেই উহান প্ৰদেশত বিভিন্ন প্ৰাণীবিলাকৰ বন্যপ্ৰাণীবিলাকৰ অংগ প্ৰত্যংগৰ ব্যৱসায় এখন ডাঙৰ বজাৰ আছে তাত মাংসৰ এখন বজাৰ আছে আৰু সেইখনে আচলতে গোটেই কাল হৈ পৰিলে আৰু ফলশ্ৰুতিত এই যিটো ভাইৰাছ আছে এই ভাইৰাছটো এটা সংক্ৰমণ আক্ৰমাতক ৰূপ আক্ৰমণক ৰূপ গ্ৰহণ কৰিলে আৰু গোটেই বিশ্বতেই অকল চীন দেশতে নহয় বিশ্বৰো প্ৰায় প্ৰায় পয়ষষ্ঠিখন দেশত এই ভাইৰাছ সংক্ৰমণ হৈছে আৰু চীন দেশে ইতিমধ্যে তাৰ যিটো ইকনমি আছে যথেষ্ট ইকনমিটো তাত আঘাত সানিছে বহুতো উদ্যোগ বাণিজ্য তাত তেওঁলোকে কলাপছ হৈছে আৰু বিশ্বৰো বহুতো দেশ ইয়াৰ কৰোণা ভাইৰাছৰ গ্ৰাসত পৰিছে ইতিমধ্যে আমেৰিকা ইৰাক ইটালী এই দেশবিলাকো কৰোণা ভাইৰাছত আক্ৰান্ত হৈছে আৰু ইয়াতো তেওঁলোকৰ প্ৰভাৱ পৰিছে এতিয়া কথা হ'ল যে ভাৰতবৰ্ষত এই কৰোণা ভাইৰাছৰ সংক্ৰমণৰো এক পৰিস্থিতি হৈছে ইতিমধ্যে দিল্লীত কেইজনমান লোক আক্ৰান্ত হোৱা বুলি আমি বাতৰি কাকতত দেখিছোঁ ইতিমধ্যে দিল্লীত প্ৰায় বিদ্যালয়বিলাকো স্কুলবিলাকো বন্ধ কৰি দিছে ভাৰতবৰ্ষৰ প্ৰায় ষোল্ল হাজাৰ লোক তেওঁলোক নিৰীক্ষণত আছে বুলি কৈছে বিভিন্ন ঠাইত তেওঁলোক নিৰীক্ষণত আছে এতিয়া কথা হ'ল যে ই যদি এক মহামাৰী ৰূপ ধাৰণ কৰে তেতিয়াহ'লে গোটেই আমাৰ ভাৰতবৰ্ষৰ অৰ্থনীতি গোলাপ চব ইতিমধ্যে ভাৰতবৰ্ষৰ অৰ্থনৈতিক দিশতো ই যথেষ্টখিনি প্ৰভাৱ পেলাইছে কাৰণ বাণিজ্যিক দিশটো আমি চীনৰ লগত কৰোঁ ভাৰতবৰ্ষৰ বহু মানুহৰ ব্যৱসায় বাণিজ্য চীনৰ লগত আছে বা বাহিৰৰ ৰাজ্যবিলাকৰ লগত আছে গতিকে গোটেই এটা অৰ্থনৈতিক দিশত এটা আমি নিগেটিভ এপ এপ্ৰ'চলৈ আমি গৈ আছোঁ আৰু বিশেষভাৱে আমাৰ অসমতো আমি দেখিছোঁ যে আমি সিদিনাখন বাতৰি কাকতত পালোঁ যে বঙাইগাঁও জিলাতো এজন ব্যক্তি বাহিৰলৈ গৈছিল তেওঁ ব্যৱসায়িক সূত্ৰে তেওঁৰ শৰীৰতো এই ভাইৰাছ ওলোৱা বুলি আমি বাতৰি কাকত পাইছোঁ পিছত তেখেতক অবজাৰ্ভেশ্যন ৰখা হৈছে আমাৰ কেইজনমান বিদেশৰ পৰা পৰ্যটক আহিছিল কাজিৰঙালৈকে তেওঁলোকৰ শৰীৰতো ইয়াৰ ভাইৰাছ ওলোৱা বুলি এটা বাতৰি প্ৰকাশ হৈছিল যি কি নহওক চৰকাৰে এই ক্ষেত্ৰত কঠোৰ দৃষ্টি দিব লাগিব মই চৰকাৰক মন্ত্ৰী ডাঙৰীয়াক এটা কথা ক'ব বিচাৰিছোঁ যে দুটা ক্ষেত্ৰত আমি সাৱধানতা ল'ব লাগে এক নম্বৰতে হৈছে আমাৰ ৰাজ্যখনত কিছুমান বজাৰ আছে যিবিলাকত অবৈধ এনেকুৱা ধৰণৰ দুষ্প্ৰাপ্য যিবিলাক জীৱ জন্তু আছে তাত সেইবিলাকৰ অংগ পতংগৰ সৰবৰাহ কৰে আৰু সেই বজাৰবিলাকত সেই মাংসৰ বজাৰবিলাকত চ চৰাই চিৰিকটি বা জীৱ জন্তুৰ যিবিলাক বজাৰ আছে আমাৰ ৰাজ্যখনৰ চুকে কোণে সেই বজাৰবিলাকৰ ওপৰত আমি দৃষ্টি দিব লাগিব যে কোনো কাৰণত চীন দেশৰ বা বাহিৰৰ পৰা যে জীৱ জন্তু আহিব নোৱাৰে যাৰ তেওঁলোকৰ শৰীৰত এনেকুৱা ধৰণৰ ভাইৰাছ থাকে কাৰণ আমি দেখিছোঁ যে বহুতো জীৱ জন্তুৰ শৰীৰত এনেকুৱা ধৰণৰ বিষাক্ত ভাইৰাছ থাকে যিবিলাক আমি নাজানো কিন্তু তেওঁলোক যদি মানুহৰ সংস্পৰ্শত আহে এই ভাইৰাছবিলাক মানে সাংঘাটিক ধৰণে তেওঁলোকে অপকাৰী হৈ যায় গতিকে সেইকাৰণে কৈছোঁ যে এনেকুৱা ধৰণৰ মাংসৰ যিবিলাক বজাৰ আছে সেইবিলাকত চৰকাৰে দৃষ্টি দিয়াটো উচিত আৰু এই গোটেই পৰিস্থিতি সাপেক্ষে চৰকাৰে মানুহৰ শৰীৰৰ পৰাও যাতে এই ভাইৰাছ আমাৰ দেহলৈ আহিব নোৱাৰে বা মহামাৰীৰ ৰূপ ধাৰণ কৰিব নোৱাৰে কাৰণ প্ৰিভেনশ্যন ইজ বেটাৰ দেন কিয়ৰ গতিকে সেইখিনি লক্ষ্য ৰাখি পেলাই চৰকাৰে দৃষ্টি দিব লাগিব আৰু এইখিনি কথাই মই উল্লেখ কৰিছোঁ মন্ত্ৰী ডাঙৰীয়াই এই বিষয়ত কি দৃষ্টিভংগী গ্ৰহণ কৰিছে সদনক জনাবলৈ অনুৰোধ জনাই মোৰ বক্তব্য ইমানতে সক ফিফটি ফ'ৰ মিনিষ্টাৰ ডাঙৰীয়া কালি আজি আজি এটা জিৰ' আৱাৰ দিছিলে মই তেওঁক মেম্বাৰজনক ক'লোঁ যে আপুনি ডক্টৰ যে অকণমান তাতে ক'ব আজি মই তেওঁক এটা পাৰ্মিট কৰিছোঁ এনেই নিদিওঁ ডক্টৰ মমিন আপুনি একদম ব্ৰিফ দুই বা তিনি মিনিট নাই নালাগে আপোনাৰ আছেই নহয় ইয়াৰ পিছত আপোনাৰ আছে মই খালি তেখেত ডক্টৰ চাই আজি জিৰ দিছিলে মই দেখিলোঁ আপোনাৰতো আহিছে যে ক্লাব মই নকৰিলোঁ ধন্যবাদ অধ্যক্ষ মহোদয় মই অজন্তা বাইদেউৰ লগত দুটামান পইণ্ট খালি এড কৰি দিব বিচাৰিছোঁ এতিয়া কৰোণা ভাইৰাছটো হৈছে পেণ্ডেমিক তাৰমানে গ্ল'বেলি এফেক্টেড যোৱাকালি ডাব্লিউ এইচ এ ডিক্লেয়াৰ কৰিছে আৰু এইটো হৈছে কথাটো কৰোণা ভাইৰাছ হয় এইটো পোন প্ৰথমবাৰৰ বাবে হিউমেন বডিত হৈছে আগতে বেমাৰটো হোৱা নাই কাৰণ ইয়াৰ ষ্টাডিও খুব কম য'ত যোনে পাৰে যেনেকুৱা কৈছে সেইটোৰ ওপৰতে আমি কথাবিলাক কৈ আছোঁ আৰু পাব্লিক আতংকিত হৈছে কথা হৈছে ইয়াৰ ইনকিউবেশ্যন পিৰিয়ডটো টু টু ফ'ৰ্টিন ডেইজ বুলি যিটো ইউজুৱেল নৰ্মেল ভাইৰাছৰ লগতো হয় বুলি কৈছে কিন্তু টুৱেণ্টি ছেভেন ডেইজৰ লগেও চাইনাত পোৱা গৈছে গতিকে এইটো কাৰণে কিছুমান সতৰ্কতা হ'ব লাগে যিবিলাক আমাৰ বাইদেৱে কৈছে যে মানুহ বাহিৰৰ পৰা আহিলে হয় কণ্টেক্ট পইণ্ট মানুহ যদি এইটো ভিজিটিং হিষ্ট্ৰি থাকে ক'ৰবাত কৰোণা ভাইৰাছ হোৱা জেগাত গৈছিলে ইয়াত আহিলে এইবিলাক ব্যক্তিক খুব ভালকৈ ছাৰ্ভিলেঞ্চ কৰিব লাগে আৰু তেখেতসকলক কোৱাৰেণ্টাইন কৰিব লাগে যেতিয়ালৈকে চিমটমটো যিহেতু চৈধ্য দিনলৈকে নহ'ব পাৰে সাতাইছ দিনলৈকেও নাহিব পাৰে আমি জ্বৰ বেমাৰ হৈছে নাই গতিকে ভিজিটিং হিষ্ট্ৰিটো খুব ইম্পৰ্টেণ্ট কোনোবা ফুৰিব গৈছে নেকি তাৰ পৰা অহাৰ পৰা আমাৰ হেৰি আমেৰিকাৰ পৰা অহা টুৰিষ্ট যিজন তেখেতে আহি পেলাই গুৱাহাটীত থকাৰ পিছতে যিটো কি কয় আমাৰ ওচৰৰে চুবুৰীয়া ৰাজ্য ভূটানলৈ যাওঁতে এই আমাৰ চৰকাৰৰ যিখিনি কণ্টেক্ট পইণ্ট সেই সকলো ব্যক্তিবিলাকক বিচাৰি উলিয়াইছে তো এইটো প্ৰচেছত যদি কৰা হয় মই ভাবোঁ বেমাৰটো এফেক্ট নহ'ব আৰু গ্ল'বেলি ইকনমিক মেলডাউন হৈছে এই কৰোণা ভাইৰাছৰ কাৰণে আৰু যিবিলাক ল'বলগীয়া সতৰ্কতা ধৰক মুখত লেতেৰা হাতেৰে ধুব ধৰিব নালাগে পানী খাব লাগে ড্ৰাই হৈ নাথাকিব লাগে আমাৰ মুখত মুখমণ্ডল তাৰপিছতে ফ্ৰেছ ফুড যিবিলাক খাব লাগে আৰু বডিৰ ইমিউনিটি বঢ়াবলৈ কাৰণে ভিটামিন চিটো খুব জৰুৰী সেইকাৰণে আমাৰ বিলাহী বা নেমু টেঙা এইবিলাক জাতীয় বস্তু খালে আমি ইমিউনিটিটো ষ্ট্ৰেংথ কৰিবলৈ কাৰণে আমি শক্তি পাম আৰু বেমাৰ যদি কাৰোবাৰ জ্বৰ আজাৰ হৈছে ঘৰত এটা বিচনাতে শ্বেয়াৰ কৰিব নালাগে বেলেগ বেলেগ বিচনা দিব লাগে আৰু এক মিটাৰ ডিষ্টেঞ্চ মেইনটেইন কৰিব লাগে আৰু চিকিৎসকৰ পৰামৰ্শ ইমিডিয়েটলি ল'ব লাগে এইখিনিয়ে পইণ্ট মই এড কৰিব বিচাৰিছিলোঁ বহুত বহুত ধন্যবাদ থেংক ইউ লাগিব অধ্যক্ষ ডাঙৰীয়া মাননীয় সন্মানীয় সদস্য অজন্তা নেৰুগ ডাঙৰীয়ানীয়ে ৰুল ফিফটি ফ'ৰৰ যোগেদি কৰোণা ভাইৰাছ নিৰীক্ষণত আছে ভাৰতৰ ষোল্ল হাজাৰ সন্দেহযুক্ত ব্যক্তি এই বিষয়টো উপস্থাপন কৰিছে এইটো অত্যন্ত এটা গুৰুত্বপূৰ্ণ উপস্থাপন বুলি মই উপলব্ধি কৰোঁ সমগ্ৰ পৃথিৱীতে এই বিষয়টোৱে যোৱা প্ৰায় দুমাহ ধৰি তীব্ৰ চৰ্চা বা এই বেমাৰটোৰ পৰা আতংক এই বেমাৰটো কেনেকৈ আমি নাইকিয়া কৰিব পাৰিম এই বেমাৰটোৰ পৰা হাত সাৰিব পাৰিম এই মুহূৰ্তত সকলোতকৈ সৰ্বচৰ্চিত বিষয়ে হৈছে কৰোণা ভাইৰাছ অধক্ষ ডাঙৰীয়া আচলতে আজিলৈকে আজিলৈকে গোটেই পৃথিৱীৰ এশ বিছখন দেশত কৰনা ভাইৰাছ এফেক্টেড হ'ল নোমল মমিন ডাঙৰীয়াই কৈছে যোৱাকালি ডব্লিউ এইচ এ কৰোণা ভাইৰাছক পেণ্ডেমিক বুলি ঘোষণা কৰিছে মানে গোটেই পৃথিৱীতে হৈ গ'ল অজন্তা নেওগ ডাঙৰীয়ানীয়ে ক'ৰ পৰা উৎপত্তি হৈছে চীনৰ পৰা উৎপত্তি হৈছে এই বিষয়ে আমাক তেখেতৰ ভাষণত কৈছে কিন্তু অধ্যক্ষ ডাঙৰীয়া আমি এতিয়াও বা পৃথিৱীৰ বৈজ্ঞানিকসকলে এতিয়াও এই মুহূৰ্তলৈকে কনফাৰ্ম হ'ব পৰা নাই যে উৎপত্তিৰ স্থল কি বাদুলি নে বনৰ বা অন্য কিবা কিন্তু এইটো কোৱা হৈছে যে ওহানৰ যিখন ফিছ মাৰ্কেট তাতেই প্ৰথমজন মানুহ এফেক্টেড হোৱা বুলি কোৱা হৈছে অধিক ডাঙৰীয়া এই মুহূৰ্তলৈকে পৃথিৱীত এক লাখ এক হেজাৰ মানুহ এফেক্ট হৈছে আৰু প্ৰায় বত্ৰিছশ মানুহ এই বেমাৰত ঢুকাইছে গতিকে যদি আমি ৰেচিঅ'টো চাওঁ মৰ্টেলিটি ইজ থ্ৰী থ্ৰী পইণ্ট টু পাৰ্চেণ্ট বা থ্ৰী পইণ্ট ফাইভ পাৰ্চেণ্ট অধ্যক্ষ ডাঙৰীয়া অত্যন্ত চিৰিয়াছ কথা গতিকে সকলো এই মুহূৰ্তলৈকে খুব বেছিয়ে চিৰিয়াছ ভাৰতবৰ্ষত এতিয়ালৈকে বাষষ্ঠিটা ছিক্সটি টু পজিটিভ কেছ হৈছে অসমত এতিয়ালৈকে এই মুহূৰ্তলৈকে ভগৱানৰ আশীৰ্বাদত এজনো পজিটিভ কেছ আমি পোৱা নাই আমি সন্দেহজনক সোতৰটা টেষ্ট কৰিছোঁ কিন্তু গোটেইকেইটাই এই মুহূৰ্তলৈকে নিগেটিভ ওলাইছে অধ্যক্ষ ডাঙৰীয়া যোৱাকালি ভাৰতবৰ্ষৰ চৰ ভাৰত চৰকাৰে আনকি এই পৰ্যায়লৈকে এডভাইজৰী বা অৰ্ডাৰ উলিয়াইছে যে ইউ এনৰ মিছন বা এনেকুৱা খুব স্পেচিফিক কামৰ বাহিৰে যদি ভাৰতবৰ্ষত কোনোবা ভিছালৈ বাহিৰৰ মানুহ আছে ভিছাও কেনচেল কৰি দিছে গতিকে ভাৰত চৰকাৰ অত্যন্ত সচেতন আৰু এই বিষয়ে ভাৰত চৰকাৰৰ লগতে অসম চৰকাৰে আমি যিমানখিনি পাৰোঁ কাম কৰিবলৈকে চেষ্টা কৰিছোঁ অধ্যক্ষ ডাঙৰীয়া আজি প্ৰায় ডেৰ মাহ ধৰি আমি অসমৰ প্ৰত্যেকটো বিমান বন্দৰত বিশেষকৈ আমি চাওঁ যে ফৰেনাৰ ফৰেনাৰ আহিলে তেওঁলোকক আমি পৰীক্ষা কৰিবলৈকে চেষ্টা কৰোঁ আৰু যাৰ দেহত জ্বৰ থকা বুলি ভাবোঁ আমি তাতে চেক কৰোঁ এনেকৈ আমাৰ এটা যন্ত্ৰৰে ঠিক কৰা হয় আমি কেইজনমান পেচেণ্টক আনকি এয়াৰপ'ৰ্টৰ পৰা ডাইৰেক্ট হস্পিটেললৈকে লৈ আহিছোঁ কেইজনমান ব্যক্তি চাইনাত এগৰাকী ছাত্ৰী চাইনাত পঢ়িবলৈ গৈছিলে তেখেত ঘূৰি আহিলে তেখেতক আমি নিৰীক্ষণত ৰাখিছিলোঁ তেখেতে জ্বৰ ডেভলপ কৰিলে তেখেতক আমি জি এম চিলৈকে আনিলোঁ আইচলেশ্যন ৱাৰ্ডত ৰাখিছোঁ কিন্তু তেখেতৰ টেষ্ট নিগেটিভ হ'ল ঠিক একেদৰে এগৰাকী ব্যক্তি ডিব্ৰুগড়ৰ অ' এন জি চিৰ কৰ্মচাৰী বুলি মই জানো তেখেত গৈছিলে চাইনালৈ ঘূৰি আহিলে তেখেতৰ গাড়টো জ্বৰ ডেভেলপড হ'ল তেখেতৰো নিগেটিভ হ'ল বঙাইগাঁৱৰ ব্যক্তিজনৰ কথা যি যিগৰাকী ব্যক্তিৰ কথা সন্মানীয় সদস্য অজন্তা নেওগ ডাঙৰীয়ানী কৈছে আমি তেখেতৰো টেষ্ট কৰিছিলোঁ তেখেতক কোৱাৰেণ্টাইন কৰিছিলোঁ তেখেতৰো টেষ্ট নিগেটিভ হ'ল গতিকে এই মুহূৰ্তলৈকে আমি যিমানকেইটা টেষ্ট কৰিছোঁ সোতৰটা টেষ্ট কৰিছোঁ গোটেইকেইটা নিগেটিভ হৈছে অধ্যক্ষ ডাঙৰীয়া গুৱাহাটী বিমান বন্দৰত আমি এতিয়ালৈকে তিনিশ পঁচিছজন ব্যক্তিক আমি পৰীক্ষা কৰিছোঁ আৰু সেইসকলক আমি কোৱাৰেণ্টাইন কৰিছোঁ সন্দেহজনক ব্যক্তিক বা বাহিৰৰ পৰা আহিছে কোৱাৰেণ্টাইন কৰিছোঁ মোহনবাৰিয়াৰ ওপৰত দুশ সাতসত্তৰজন ৰৰে পঞ্চল্লিছজন কুম্ভীৰ গাঁৱত বাৰজন লীলাবাৰীত পঁচিছজন শালনিবাৰীত সাতাৱন্নজন আমি লক্ষণ থকা বুলি সন্দেহ কৰি তেওঁলোকক পৰীক্ষা কৰিছোঁ কিন্তু এতিয়ালৈকে কাৰো পজিটিভ ওলোৱা নাই এগৰাকী বিদেশী পৰ্যটক আমেৰিকাৰ নাগৰিক মিষ্টাৰ হেইদ বুলি ব্যক্তি এগৰাকীৰ কথা সৰ্বচৰ্চিত হৈ আছে এই ব্যক্তিগৰাকী তেইছ ফেব্ৰুৱাৰী তাৰিখে অসমলৈকে আহিছিলে যোৰহাটত নামিছিলে তাৰপাছত তেখেতে এম ভি মহাবাহু নামৰ জাহাজখনেৰে গুৱাহাটীলৈকে আহিছিলে গুৱাহাটীৰ এখন হোটেলত আছিলে যেতিয়া তেখেত ইয়াৰ পৰা গ'ল গৈ ভূটানত তেখেতৰ গাত পজিটিভ ওলাল আৰু ভূটান চৰকাৰে যেতিয়া এই বিষয়ে জনালে আমি লগত লগত পৰীক্ষা নিৰীক্ষা কৰিলোঁ আনকি এইটোলৈকে পৰীক্ষা কৰিছোঁ ভূটান চৰকাৰে এইটোও কৈছে যে পাৰুই বিমান বন্দৰত যেতিয়া তেখেতক টেষ্ট কৰা হৈছিল তেখেতৰ গাত জ্বৰ নাছিল গতিকে কোনোবাই যদি কয় যে অসমত তেওঁৰ জ্বৰ লৈ গৈছিল নেকি সেইটো ভূটানৰ পৰাই আমি প্ৰমাণ পাওঁ যে সেইটো ভুল যি কি নহওক তাৰ সেইদিনাখনৰ পৰা আমি যেতিয়া গম পাইছোঁ দুপৰীয়া আবেলিৰ পৰা আমি সেইদিনাখন সেইখিনি সময়ত ইয়াতে বাজেট স্পীড চলি আছিলে মাননীয় স্বাস্থ্য বিভাগৰ কেবিনেট মন্ত্ৰী ডাঙৰীয়া বিত্তমন্ত্ৰীও ডাঙৰীয়া বিত্তমন্ত্ৰীও হয় তেখেতে বাজেট ভাষণ দি আছিলে ভাৰত চৰকাৰৰ স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়াই প্ৰায় তিনি ঘণ্টা জোৰা এখন ভি চি কৰিছিল মই তাত উপস্থিত আছিলোঁ মই ভি চিত তেখেতলোকক জনাইছিলোঁ যে এনেকুৱা এজন ব্যক্তিৰ যে এমেৰিকাৰ ব্যক্তি ভূটানত গৈ পজিটিভ হৈছে অসমৰ পৰা গৈছিলে এইটো অসমে ডাইৰেক্ট ভূটান চৰকাৰৰ লগত কণ্টেক্ট কৰিব নোৱাৰে যিহেতু এইটো এম ইৰ আণ্ডাৰত গতিকে আপুনি এই বিষয়ে ব্যৱস্থা ল'ব লাগে তেখেতলোকে খুব তৎপৰতাৰে ব্যৱস্থা ল'লে আমাক গোটেই ডিটেইলছখিনি দিলে আমি গোটেই কথাখিনি উলিয়ালোঁ প্ৰায় পাঁচশ নিৰান্নব্বৈ জন ব্যক্তিক এই ব্যক্তিগৰাকীৰ সংস্পৰ্শলৈ অহা ব্যক্তিক আমি চিনাক্ত কৰিছোঁ আৰু আমি কোৱাৰেণ্টাইন কৰিছোঁ আৰু তাৰে কেইবাগৰাকী ব্যক্তিক আঠজন ব্যক্তিক আমি ছাছপেক্টটো কৰিছিলোঁ এই পাঁচশ নিৰান্নব্বৈ জন ব্যক্তিৰ অধ্যক্ষ মহোদয় আঠজনৰ গাত জ্বৰ হৈছিলে গতিকে তেখেতলোকক আমি টেষ্ট কৰিছোঁ আমি হস্পিটেললৈকে আনিছোঁ আৰু আকৌ গৈছোঁ ভেৰি ফৰচুনেটলি তেওঁলোকো প্ৰত্যেকজনে নিগেটিভ ওলাল এতিয়া অধ্যক্ষ মহোদয় আমি গুৱাহাটী মেডিকেল কলেজত টেষ্ট কৰিব পাৰোঁ আৰু আমাৰ এখন হস্পিটেল লাহোৱালত আছে সেই লাহোৱালত কনক্লুড কৰিব লাগিব এক দুই মিনিটত ছাৰ তাতো আমি এই ব্যৱস্থা কৰিছোঁ আৰু আমি এতিয়ালৈকে ছখন চিকিৎসা মহাবিদ্যালয়ত আঠচল্লিছখন বিচনাযুক্ত আইচলেশ্যন ৱাৰ্ডৰ ব্যৱস্থা কৰিছোঁ আইচলেশ্যন ৱাৰ্ডত আমাৰ ফৰ্টি এইট বিচনা আমি ৰেডি কৰিছোঁ আৰু প্ৰত্যেকখন ডিষ্ট্ৰিক্ট হস্পিটেলত আমি দুখনকৈ দুখনকৈ বেড আইচ'লেশ্যন ৱাৰ্ডত ৰেডি কৰিছোঁ গতিকে আমি পুণ্যদমে সাজু হৈ আছোঁ অধ্যক্ষ মহোদয়ে মই এটা কথা আকৌ ৰাইজক ক'ব খোজোঁ যে আতংকিত হ'ব আমি নালাগে নোমল বৰ্মি ডাঙৰীয়াকেইটামান দেখি আছো যে ফোন কৰিলেই ভাৰত চৰকাৰে জ্ঞাপন কৰিছো তাতে কোৱা হৈছে যে ছাৰ এক মিটাৰ দূৰত থাকিব লাগে কোনোবা যদি জ্বৰ হোৱা পেচেণ্ট হয় কাঁহিলে যদি কোনোবাই কাহে তেখেতে যদি ৰুমাল ব্যৱহাৰ কৰে কিন্তু ছাৰ মই এইটো কথা ক'বছোঁ যে আতংকিত পৰিৱেশ এটাৰো সৃষ্টি কৰিব খোজা হৈছে কেইদিনমানৰ আগত ক'লে চেনিটাইজাৰ মাৰ্কেটত নাই কেইদিনমানৰ আগত ক'লে যে মাস্ক মাৰ্কেটত নাই এতিয়া চেনিটাইজাৰহে লাগিব নেকি অকল হাতখন ধুবলৈ সেইটো ভ্ৰান্তৰ ধাৰণা আমি চাবোনেৰে হাতখন ধুই থাকিলে হ'ল হয় গতিকে যেন আমি ঘনে ঘনে চাবোনেৰে হাতখন ধুই থাকোঁ নিজক চাফা কৰি ৰাখোঁ নিজৰ জ্বৰ হ'লে নোলোক আৰু ছাৰ জ্বৰ সাধাৰণ জ্বৰ হ'লেতো কৰোণা ভাইৰাছৰ চিমটমছ নহয় জ্বৰ হ'ব লাগিব আৰু লগত শ্বাস প্ৰশ্বাসজনিত অসুবিধা হ'ব লাগিব আৰু যদি কাৰোবাৰ তেনেকুৱা হয় মই সমগ্ৰ অসমবাসীক অনুৰোধ কৰিছোঁ তাৰ পৰা যাতে কোনো নোলোকোৱাই এই বেমাৰটো থ্ৰী পাৰ্চেণ্টহে মৰ্টেলিটি মই মৰ্টেলিটিক ক'ৰবাত নাৰ্যতা দি থকা নাই যে কম মানুহ মৰিছে তাৰ মই নাৰ্যতা দি থকা নাই কিন্তু ইব'লা ভাইৰাছ যেতিয়া ইব'লা হৈছিলে আমাৰ ৱেষ্ট আফ্ৰিকাত ইবলাৰ মৰ্টেলিটি ৰেট হৈছে থাৰ্টি থ্ৰী পাৰ্চেণ্ট গতিকে ইব'লা ৱাজ মাছ মৰ ডেঞ্জাৰ দেন কৰোণা ভাইৰাছ গতিকে মই ৰাইজক আতংকিত হ'বলৈকে নহ'বলৈকে অনুৰোধ কৰিছোঁ শংকিত নহ'বলৈকে অনুৰোধ কৰিছোঁ মাত্ৰ যাতে সাৱধানেৰে থাকে তাকেও কৈছোঁ ভাৰত চৰকাৰৰ লগতে অসম চৰকাৰে আমি সচেতন হৈ আছোঁ আৰু এতিয়ালৈকে আমাৰ কোনো ধৰণৰ নিগেটিভ পজিটিভ কেছ ওলোৱা নাই আৰু যদি পজিটিভ হয় তাৰ লগত যুদ্ধ কৰিবলৈকে আমি থেংক ইউ ধন্যবাদ থেংক ইউ এতিয়া কমলাক্ষ দেৱপুৰ কেষ্ট একেবাৰে পাঁচ ছয় মিনিটত মাননীয় অধ্যক্ষ মহোদয় উত্তৰ পাঁচ মিনিটত দৈনিক যুগশংক পত্ৰিকাই প্ৰকাশিত ৰাজ্যে মাদ্ৰাছা এবং টুল বন্ধ হতে যাচ্ছে অধ্যক্ষ মহোদয় বিশেষ করে গীতাতে লেখা আছে সর্বে ভবন্তু সুখিনা সর্বে শান্ত নিরাময় সর্বে ভদ্রাণী পশ্যন্তু মা কশ্যপ দুঃখ ভাব ভবত অৰ্থাৎ অধ্যক্ষ মহোদয় যাতে প্রত্যেকে যাতে শান্তিভাবে সুষ্ঠুভাবে বাস করতে পারে সেই কথাগুলো কি লেখা আছে অধ্যক্ষের লেখা আছে কোরআনে লেখা আছে লাকুমদু লুকুমুলি আদি দ্যাট মিন্স অধ্যক্ষ হয় যে প্রত্যেকে আমরা প্রত্যেকের ধর্মকর্ম করব। করবো অধ্যক্ষ ধর্ম হচ্ছে গিয়ে অমানুষকে মানুষ এবং মানুষকে মহাপুরুষ বা ফিরস্তায় রূপান্তরিত করা এবং সেই ধর্মে লেখা আছে অধ্যক্ষ মানুষ হিসাবে আমাদের দায়িত্ব কর্তব্য কি সেই কথাগুলো অধ্যক্ষ লেখা আছে মানুষ হিসাবে আমাদের সমাজের প্রতি কী কর্তব্য সেই কথাগুলোই ধর্মতে আছে অধ্যক্ষ বিশেষ করে আমি একটা কথা বলতে চাই অধ্যক্ষ সংস্কৃত ইজ দ্য মাদার সংস্কৃত ইজ দ্য মাদার অফ দ্য অল ল্যাঙ্গুয়েজ ইন আওয়ার কান্ট্রি অধ্যক্ষ অধ্যক্ষ বিশেষ করে আমরা একটা জিনিস দেখতে পারলাম যে মাদ্রাসা সম্বন্ধে অনারেবল হাইকোর্টের যে অবজারভেশন এবং আমাদের শিক্ষামন্ত্রীর যে অবজারভেশন দুটার মধ্যে কন্ট্রাইক্টরের অধ্যক্ষ মতো দুই দুই দিকে কথাবার্তা বলছে তো ব্যাপারটা কি ব্যাপারটা এক নম্বর জানতে চাই দুই নম্বর অধ্যক্ষ বিশেষ করে সরকারি মাদ্রাসা এবং টুলের সিলেবাস যেগুলো সেগুলো সে সেবা তৈরি করে সেগুলো কোনো ধর্মীয় সংগঠন তৈরি করে না অধ্যক্ষ অধ্যক্ষ মধ্যে অধ্যক্ষ মধ্যে বিশেষ করে আমি একটা কথা বলতে চাই যে মাদ্রাসায় অনেক আমাদের হিন্দু শিক্ষকরা আছেন আছে আছেন সমহারে টুলে টুলে হয়ে আছে অধ্যক্ষমত অধ্যক্ষ মতে আমার প্রশ্নটা হচ্ছে গিয়ে আর্টিকেল থার্টি রাইট টু রাইট টু মাইনরিটি মাইনোরিটি ইনস্টিটিউশন মানে আর্টিকেল থার্টিতে মাইনোরিটি মাইনরিটিদের তাদের প্রতিষ্ঠান তাদের শিক্ষা প্রতিষ্ঠান গড়ার জন্য ক্ষমতা দেওয়া হয়েছে অধ্যক্ষ মহোদয় বিশেষ করে সরকারি হাই স্কুল কলেজ ইউনিভার্সিটিতে অধ্যক্ষ মহোদয় সংস্কৃত আরেবিক সেগুলো পড়ানো হয় এখন যদি বিশেষ করে এই মাদ্রাসা টুল বন্ধ করা হয় তাহলে হাই স্কুল বিশেষ করে ইউনিভার্সিটি কলেজ সেগুলো বন্ধ বন্ধ করতে হবে অর্থাৎ এই যে কন্ট্রাডিক্টারি যেগুলো কথাবার্তা সেই কথাবার্তা না করে আমরা গঠনমূলক চিন্তাধারা করতে হবে অধ্যক্ষ মহোদয় বিশেষ করে বেদ উপনি উপনিচে বিশেষ করে আমাদের রামবেদ বিশেষ করে অধ্যক্ষ মহোদয় সামবেদ যদুর্বেদ এই কথাগুলো এই আমরা যদি আমাদের সংস্কৃতি সভ্যতা সম্বন্ধে যদি আমরা না জানি তাহলে হয়তোবা অধ্যক্ষ মহোদয় আমরা ভারতবর্ষের সম্বন্ধে আমরা জানতে পারি না সময় সময়ের অধ্যক্ষ মহোদয় যে আমাদের কোরআন সম্বন্ধে জানতে জানতে হবে অধ্যক্ষ মহোদয় বিশেষ করে আমার কথাটা হচ্ছে কি আজকে যে সময় আমাদের চাকরির ক্ষেত্রে ৪৫ বছরের মধ্যে সবচেয়ে বেশি আমাদের চাকরির সমস্যা আমাদের বেকার বেকার সমস্যা সেই সময় সময় আমরা দেখি অধ্যক্ষ মোদয় যে আরবিয়ান কান্ট্রিতে গিয়ে আমাদের ছেলেরা গিয়ে সেখানে চাকরি চাকরি করছে সেখানে চাকরি চাকরিতে চাকরিতে গিয়ে ওনারা যোগ দিচ্ছেন সেই সময় অধ্যক্ষ মহোদয় আমি মনে মনে করি যে সময় মাদ্রাসা শিক্ষা যে সময় টুলকে আরও মডার্নাইজ করা দরকার যে সময় সেই শিক্ষাকে সেই মাদ্রাসা শিক্ষা টুলকে আরও আরও প্রতিষ্ঠিত করা দরকার সেই সময় সেই পরিবেশা সৃষ্টি করা অধ্যক্ষ মধ্যে মোটাই যোগ্য নয় অধ্যক্ষ মধ্যে আমাদের বর্তমান সমাজে টেকনোলজির যুগ টেকনোলজি আরো এগিয়ে যাবে টেকনোলজিকে আমরা বন্ধ করতে পারবো না অদ্যগমদয় সেই টেকনোলজির যুগে আমাদের সভ্যতা আমাদের সংস্কৃতি আমাদের কৃষ্টি কালচারকে নিয়ে যাতে আমরা সুস্থ এবং সুন্দর জাতি একটা পরিবেশ সৃষ্টি করতে করতে পারি প্রত্যেককে প্রত্যেককে ধর্ম প্রত্যেককে প্রত্যেকের কৃষ্টি সংস্কৃতি নিয়ে যাতে আমরা বিয়ত্তর একটা ভারতবসী আমরা গঠন করতে পারি অদ্যগমদয় বিশেষ করে আমরা সবাই সবাই জানি অদ্যগমদয় আজ বাজেটত না আপনি বাজেট তো বিশেষ করে অধ্যক্ষ অধ্যক্ষ যে আজকে যদি আমরা যদি দেখি তাহলে আমরা দেখতে পারবো যে আজকে শঙ্করদেব আজকে মাধবদেব অন্যান্য সংস্কৃত স্কুল থেকে পড়াশোনা করেছেন অধ্যক্ষ মহোদয় বিশেষ করে আমাদের এই রাজ্য বিশেষ করে আমরা শঙ্করদেব শঙ্করদেবের রাজ্য আমাদের এই রাজ্য মাধবদেবের রাজ্য আমাদের এই রাজ্য আজান আছে অত সবকে নিয়ে যাতে সুষ্ঠু এবং সুন্দর সমাজ আমরা গঠন করতে পারি এবং আমি চাই যে মাদ্রাসা এবং টুল এই দুইটাকে আরও মডার্নাইজ করা হোক মডার্নাইজ করে ওদেরকে টেকনিক্যাল এডুকেশন দাও হোক ওদেরকে মানবতার শিক্ষা দাও যাতে একটা সুস্থ এবং সুন্দর আমরা পরিবেশ সৃষ্টি করতে পারি ছোট্ট একটা গল্পের মাধ্যমে আধা মিনিটের আধা মিনিটের গল্প অধ্যক্ষ মধ্যে একদিন একদিন একটা ছোট বাচ্চা অধ্যক্ষ মধ্যে একটা দোকান দোকানে গেল দোকানে গিয়ে সে একটা পুতুল একটা কিনলো কিনলে অধ্যক্ষ মধ্যে ক্যাশ কাউন্টারে এসে সে কিছু একটা পয়সা দিয়ে যে মানুষটা বসা পয়সা দিয়ে শুধু বলছে যে আমার মার জন্য সেই পুতুলটা আমি নিয়ে যাব। তো সামনে রবিন বলে একটা ছেলে ও দেখছিল যে কি বলছে কি বলছে তা তার একটা কিউরসিটি বাঁধলো সে গিয়ে বললো যে কি হয়েছে যে বলল যে না আমি পুতুলটা কিনতে চাই আমার মা আমার ফোনকে নিয়ে দিতে চাই তো আমার কাছে ও বড়া বলছে বাবার কাছে টাকা আসবো আমার কাছে টাকা টাকা নেই তোমার ভোন কোথায় না আমার ভোন তো তারা হয়ে গিয়েছে তো বাবা বলছেন যে পুতুলটা মাকে নিয়ে দেবো আমি আমার মাকে নিয়ে দেবো কারণ মাও নাকি ভোনের সঙ্গে চলে চলে যাবেন তো রবিন বুঝতে পারলো হ্যাঁ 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 হবে আপনারা ভাঙলা পয়সাটা চাইনি তখন সেই বাচ্চাটা বলছে অধ্যক্ষ মহোদয় ঠাকুর আমি চেয়েছিলাম একটা পুতুল এবং আমি ভয়ে তোমাকে তোমাকে বলতে পারিনি যে আমার একটা ফুলেরও দরকার তুমি আমাকে ফুলও দিয়েছ তুমি পুতুল দিয়েছ তোমার কাছে আমি ধন্যবাদ জ্ঞাপন করছি সঙ্গে সঙ্গে রবীন্দ্র গিয়ে দেখলো যে তার মা মরণাপন্ন অবস্থায় সে মাকে পুতুলটা দিয়ে বললো যে মা তুমি তো বোনের সঙ্গে বোনের ওখানে যাবে আমার আমার পুতুলটা বোনকে দিয়ে দেবে

আৰু যিহেত ভাৰতীয় সংস্কৃতিৰ লগত সংস্কৃত ভাষাৰ কথা কোৱা হৈছে চৰকাৰে বিবেচনা কৰিব যে সংস্কৃত শিক্ষাটো কেনেকৈ আমি আৰু শক্তিশালী কৰিব পাৰোঁ যিহেতু ভাৰতবৰ্ষৰ কথা জড়িত আছে কিন্তু আৰবৰ য'ত কথা জড়িত আছে তাত আপোনাৰ লগত মোৰ দৃষ্টিভংগীটো বেলেগ হ'ব কথাটো হ'ল এইটোৱেই যে মাদ্ৰাছাৰ চিলেবাছ চেবাই ঠিক নকৰে সেইটো এটা ভুল ধাৰণা কোৱা হৈছে সংস্কৃত তোলৰ চিলেবাছো চেবাই নকৰে মাদ্ৰাছা ব'ৰ্ড গঠন কৰা হৈছে আৰু যিটো আৰৱিক শিকোৱা হয় স্পিকিং আৰৱিক লেংগুৱেজ শিকা নহয় এতিয়া গুৱাহাটী বিশ্ববিদ্যালয়ত আমি ফৰেন লেংগুৱেজ ট্ৰেইনিং ক'ৰ্চ কৰিছোঁ জাপানী শিকাব পাৰিম আৰৱিক শিকাব পাৰিম স্প'কেন লেংগুৱেজ শিকাত কাৰো বাধা নাই কিন্তু চৰকাৰী খৰচত ধৰ্ম শিকিব পাৰিনে নাই মাইনৰিটি কেন ৰান ইনষ্টিটিউট কোনো প্ৰব্লেম নাই যদি আজি পাৰ্চিয়ান কমিউনিটিয়ে ইনষ্টিটিউট খুলিব খোজে অসমৰ মুছলমান কমিউনিটিয়ে ইনষ্টিটিউট খুলিব খোজে জৈন কমিউনিটিয়ে ইনষ্টিটিউট খুলিব খোজে চ' আৰ্টিকল ফাণ্ডামেণ্টেল ৰাইটছ গিভছ ডেট পাৱাৰ কিন্তু ধৰ্ম শিকাব পাৰেনে নাই চৰকাৰী টকাত ইছ্যুটো হ'ল সেইটো আমি পৰীক্ষা কৰি দেখিছোঁ যে চৰকাৰী খৰচত ধৰ্ম শিকাব নোৱাৰে সংস্কৃত লেংগুৱেজ শিকাব পাৰে আৰবিক লেংগুৱেজ শিকাব পাৰে লেংগুৱেজত কোৰাণ শিকাব নোৱাৰে যদি আৰৱিক স্প'কেন ইংলিছ স্প'কেন আৰৱিক হ'ব পাৰে কিন্তু যদি চৰকাৰী খৰচত আমি কোৰাণ শিকাওঁ তেতিয়াহ'লে চৰকাৰী খৰচত গীতাও শিকাব লাগিব বাইবেলো শিকাব লাগিব যদি হাউচে মোক কালিৰ পৰা অথৰিটি দিয়ে যে ফ্ৰম টুমৰো অল হাই স্কুল উইল হেভ এ ক্লাছ অন গীতা কথাটো একো নাই বেদ উপনিষদ বাইবেল সেইকাৰণে মোৰ গোটেই কথাটো হ'ল যে মাইনৰিটিসকলৰ মুছলিম হিন্দু জৈন খ্ৰীষ্টান তেওঁলোকে নিজৰ স্কুল চলক আমি কোনো আপত্তি নকৰোঁ চৰকাৰী খৰচত আমি ধৰ্ম নিশিকাওঁ উচিত নহয় আৰু এইটোৱে সমাজত ভেদাৱ আনে মানুহে কয় আমাৰ ধৰ্ম নিশিকায় তেওঁলোকৰ ধৰ্ম কিয় শিকায় কোনো স্কুলত আমি বাইবেল নিশিকাওঁ বাইবেলৰ কোনো শিক্ষানুষ্ঠানে নাই এতিয়া খ্ৰীষ্টিয়ান মানুহখিনিয়ে প্ৰশ্ন কৰে যে হিন্দুৰো কিবা আছে মুছলিমৰো কিবা আছে আমাৰ দেখোন একো নাই জৈন মানুহখিনিয়ে কয় অ আমি ভোটত কাকো জিকাব নোৱাৰো কাৰণে আমাৰ কোনো ইনষ্টিটিউট নাই যে আমাৰ ভোটটো খুব কম সেইকাৰণে মই ভাবোঁ যে মাদ্ৰাছা য'ত যেনেকৈ আছে চলি থাকিব আমাৰ ক'বলগীয়া নাই কিন্তু চৰকাৰী মাদ্ৰাছাবিলাক আমি আগষ্টৰ পোন্ধৰ তাৰিখৰ ভিতৰত আমি বন্ধ কৰিম আৰু মাদ্ৰাছা উইল বি কনভাৰ্টেড টু হাই স্কুল কিন্তু আজি হাউচত যিটো আৰৱৰ চাকৰিৰ লগত কথা কোৱা হৈছে স্প'কেন আৰৱিক লেংগুৱেজৰ কাৰণে জাপানিজ লেংগুৱেজ যেনেকৈ আমি শিকাম আমি ইংলিছ লেংগুৱেজ যেনেকৈ শিকাওঁ আৰবিক লেংগুৱেজ শিকাব পাৰোঁ লেংগুৱেজৰ লগত আমাৰ কি কাজিয়া আছে কিন্তু আৰৱিক আমি নিশিকাওঁ নামটো আৰৱিক চিলেবাছখন আছে এটা পাৰ্টিকুলাৰ ধৰ্মৰ ওপৰত গতিকে এই কথাবিলাক ৰাইজক কওঁতে আমি বস্তুটো ফেক্সুৱেল ক'ব লাগিব যে আৰৱিক তাত নুশিকাওঁ স্প'কেন আৰৱিক লেংগুৱেজ নিশিকাওঁ আমাৰ স্কুলৰ পৰা আৰৱিক পাছ কৰে এটা ল'ৰা ছোৱাইও ল'ৰা ছোৱালীয়েও আৰৱীৰ ভাষাত এটা চেণ্টেঞ্চো ক'ব নোৱাৰে কাৰণ আৰৱিক ভাষাত তেওঁলোকক আমি ধৰ্মগ্ৰন্থ এখনে শিকাওঁ গতিকে চৰকাৰে এইটো সিদ্ধান্ত লৈছে কাৰো চাকৰি নাযায় চব ভালে থাকিব যিকেইজনে অকল ধৰ্ম গ্ৰন্থ শিকাবৰ কাৰণেই নিযুক্তি পাইছিল তেওঁলোকে ঘৰত বহি দৰমহা পাই থাকিব স্কুলত যাব নালাগে তেওঁলোকে ঘৰতে বহিব তেওঁলোকক লাহে লাহে আমি ভি আৰ এছ চি আৰ এছ কিবা এটালৈকে লৈ যাম উইডাউট ডিষ্টাৰ্বিং দেয়াৰ ফেমিলি ইনকাম কিন্তু বাকী মাদ্ৰাছা স্কুলখিনি আমি হাইস্কুললৈকে কনভাৰ্ট কৰিম সংস্কৃতৰ ক্ষেত্ৰত বৰ্তমান ট'লত যিটো শিক্ষা চলি আছে টলত পাছ কৰা ল'ৰা ছোৱালীয়ে কোনেও সংস্কৃতত কথা ক'ব নোৱাৰে আমি সংস্কৃত ট'লহে বন্ধ কৰিম বুলি কৈছোঁ সংস্কৃত শিক্ষা বন্ধ কৰিম বুলি কোৱা নাই গতিকে সংস্কৃত শিক্ষাটোক আমি কেনেকৈ ষ্ট্ৰেংথেন কৰিব পাৰোঁ তাৰ বাবে ইতিমধ্যে ভাস্কৰ বৰ্মা বিশ্ববিদ্যালয় উপাচাৰ্য দীপক শৰ্মা ডাঙৰীয়াক মই কৈছোঁ উইল কাম আউট উইথ এ ডিফাৰেণ্ট প্লেন কিন্তু ট'লৰ নামত যিটো ইকুইভেলেণ্ট মেট্ৰিক পাছ কৰোৱাৰ কাৰণে যিটো ব্যৱস্থা চলি আছে সেই ব্যৱস্থাটোৱে বহুত মানুহক ক্ষতি কৰিছে তাত টলত একো নপঢ়াই খালি মেট্ৰিকৰ চাৰ্টিফিকেট এখন দি দিয়ে তাত বেদো নপঢ়াই উপনিষদো নপঢ়ায় ক'বতো বৰ ভাল কিন্তু যদি কোনোবা টলত বেদ উপনিষদ পঢ়াই আছে মইনো কিয় বন্ধ কৰিম কিন্তু দুৰ্ভাগ্যবশতঃভাৱে ক'তো বেদ উপনিষদ পঢ়া হোৱাই নাই গতিকে বাস্তৱ আৰু থিয়ৰী মোৰ মায়েও একদম আৱেগিক হৈ আছে কেনেকৈ বন্ধ হ'ব কিন্তু মায়েতো এখন টুলতো যোৱা নাই গ'লেহে বুজি পাব যে তাত বেদ উপনিষদ গীটাৰ একো কথা চলি থকা নাই তাতে খালী ইকুই ভেল মেট্ৰিকুলেশ্যন চলি আছে সেইকাৰণে আমি শিক্ষা ব্যৱস্থাটো বেয়া কৰিব নোৱাৰোঁ মাদ্ৰাছাক আমি হাইস্কুল কৰিম স্প'কেন আৰৱিক লেংগুৱেজৰ ওপৰত আমি যিটো ফৰেইন লেংগুৱেজ ট্ৰেইনিং ইনষ্টিটিউট খুলিছোঁ তাত দেখা যাব সংস্কৃত টুল বন্ধ হ'ব আৰু যিবিলাক হেৰাজী মাদ্ৰাছা চলি আছে সেই খেৰাজী মাদ্ৰাছাবিলাক আমি ৰেজিষ্টাৰ কৰিম তেওঁলোকৰ ধৰ্ম দিয়াৰ শিক্ষা দিয়াৰ পূৰা অধিকাৰ আছে কোনো প্ৰব্লেম নাই কিন্তু আমি এটা ৰোল কৰিব খুজিছোঁ আগষ্টৰ হাউচত আহিব যে খেৰাজী মাদ্ৰাছা য'ত চলে তাত গণিত অংকৰ কিছু শিক্ষা ল'ৰা ছোৱালীক দিব লাগিব যাতে ল'ৰাজনে ডাঙৰ হৈ জোনাবো হ'ব পাৰে আৰু কোনোবাই জোনাবৰ জেগাত কোনোবা স্কিল ডেভেলপমেণ্ট ক'ৰ্চ লৈয়ো কাৰণ জোনাবৰ চাকৰিটোতো ইমান নোলাব গতিকে ল'ৰাজন যাতে আন এমপ্লয়ড হৈ নাযায় তেওঁ যাতে কিবা বেলেগ কাম কৰিব পাৰে সাধাৰণ বিজ্ঞান সাধাৰণ গণিত সাধাৰণ ইংলিছ সাধাৰণ অসমীয়া এনেকুৱা কৰ্চ কিছু থাকিব লগত ধৰ্মীয়টো চলি থাকক কাৰণ এইটো আৰ্টিকল থাৰ্টিন থাৰ্টিন নহয় পাই টুৱেণ্টি চেভেন গিভছ ডেম ডেট ৰাইটচ সেইটোত আমি কোনো অসুবিধা নকৰোঁ কিন্তু ৰেজিষ্ট্ৰেশ্যন হ'ব লাগিব চ' তিনিটা পইণ্ট যে সংস্কৃত ট'ল উইল বি ক্ল'জ বাট ভাৰত চৰ অসম চৰকাৰে সংস্কৃত এডুকেশ্যনটো ষ্ট্ৰেংথেন কৰাৰ কাৰণে অল্টাৰনেটিভ বিকল্প ব্যৱস্থা আনিব মই ভাবোঁ তাত কোনো আপত্তি নাই দ্বিতীয়তে মাদ্ৰাছাবিলাক হাইস্কুল হ'ব কোনো ব্যক্তিৰ চাকৰি বাকৰি নাযায় কিন্তু হাইস্কুল হ'ব তিনি নম্বৰ বৰ্তমান চলি থকা খেৰাজী মাদ্ৰাছাবিলাক ৰেজিষ্টাৰ কৰিব লাগিব ধৰ্মীয় শিক্ষা তাত চলিব পাৰিব কিন্তু এই স্মল পৰ্শন অফ জেনেৰেল এডুকেশ্যনো তাত দিব লাগিব এইখিনি আমি ৰিফৰ্ম কৰিছোঁ মই ভাবোঁ ইয়াত একো আপত্তি কৰিবলগীয়া নাই বাজেট ডিছকাশ্যনৰ এতিয়া আজি উত্তৰ দিব মন্ত্ৰী ডাঙৰীয়াই এৰাউণ্ড টুৱেলভ থাৰ্টি টুৱেলভ থাৰ্টি ফাইভত আৰু এতিয়া সেইকাৰণে আমাৰ কেইজনমান আছে সময় একচুৱেলি এ আই ডি এফ দলৰ যথেষ্টখিনি আছে মই তেওঁলোকৰ এজনে ক'বই দহ মিনিটমান সময় তেখেতলৈ বাকী নাই যিটো মই এতিয়া প্ৰথমতে ঋতুপৰ্ণ শৰ্মা প্ৰক্ষমতে মই এটা ৰিকুৱেষ্ট কৰিম যে কাৰণ বাজেটৰ ওপৰত লিডাৰ অফ অপজিশ্যন প্ৰাক্তন মুখ্যমন্ত্ৰী ডাঙৰীয়া বহু সকলোৱে অংশগ্ৰহণ কৰিছে গতিকে সকলোৰে বক্তব্যবিলাক অলপ অলপ হ'লেও চুই যাব লাগিব

ছয় তাৰিখে মাননীয় বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যি বাজেট উত্থাপন কৰিলে এই বাজেট সঁচাকৈ ৰাইজৰ ওপৰত কোনো ধৰণৰ অতিৰিক্ত কৰৰ বুজা জাপি নিদিয়াকৈ ৰাজ্যৰ আৰ্থ সামাজিক উন্নয়নৰ গতি অধিক ত্বৰাঘিত কৰিব পৰা অসমৰ এইখন সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ বাজেট মানে বিত্তমন্ত্ৰী মহোদয়ক আন্তৰিকতা ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ মানে অধ্যক্ষ মহোদয় এইখন বাজেট এখন যুগান্তকাৰী জনমুখী আৰু ভৱিষ্যতদৰ্শী বাজেট ৰাজ্যখনৰ জনসাধাৰণৰ সামাজিক যি সুৰক্ষা আৰু গ্ৰাম্য অৰ্থনৈতিক সবলীকৰণৰ এই বাজেটে বলিষ্ঠ ভূমিকা পদক্ষেপ গ্ৰহণ কৰিছে ভূমিকা গ্ৰহণ কৰিছে এইখন বাজেটে বয়োজ্যেষ্ঠ যুৱক যুৱতী ছাত্ৰ ছাত্ৰী শিশু মহিলা কৃষক শ্ৰমিক শিক্ষক কৰ্মচাৰী দিব্যাংগকে ধৰি সমাজৰ প্ৰতিটো শ্ৰেণীয়ে যাতে উন্নয়নৰ ফল ভোগ কৰিব পাৰে সেই লক্ষ্যৰে এই বাজেটত বহু কেইবালানিও আৰু বিভিন্ন ধৰণৰ জনমুখীয়া আঁচনি গ্ৰহণ কৰিছে আজি সমাজত দৰিদ্ৰতম পৰিয়ালক স্বাস্থ্যৰ পৰি পৰিপুষ্টি প্ৰয়োজনীয় নিশ্চয়তা প্ৰদানৰ উদ্দেশ্যে এই বাজেটে এক আমূল পৰিৱৰ্তন সূচনা কৰিব যিখন আমি অৰুণোদয় আঁচনি আত্মনিৰ্ভৰশীলতা আত্মবিশ্বাস আৰু সুইটো লক্ষ্যৰে অসমক পুনৰ পথেৰে আগবঢ়াই নিবলৈ সক্ষম হ'ব মানৱীয় অধ্যক্ষ মহোদয় যে দুহেজাৰ ষোল্ল চনত আমাৰ চৰকাৰ দায়িত্ব লৈছিল আৰু আমি সকলোৱে জানো সেইমতে আমাৰ বিত্তীয় ব্যৱস্থা কেনেধৰণৰ আছিল আৰু সেইমতে আমাৰ বিত্তমন্ত্ৰী ডাঙৰীয়াই এখন শ্বেতাপত্ৰ প্ৰকাশ কৰিছিল আৰু বিগত চাৰিটা বছৰত আমাৰ চৰকাৰে অসমৰ অৰ্থনীতি পুনৰজীৱিত কৰিবৰ কাৰণে বহু বৃহৎ পদক্ষ হাতত লৈছিল যাৰ বাবে আমি যদি এটা লক্ষ্য কৰোঁ পোন্ধৰ ষোল্ল বৰ্ষত আমাৰ ৰাজ্যিক ৰাজহৰ ৰাজহেৰে আমি ছমাহ দহ দিন আমি অসমৰ কৰ্মচাৰীসকলক দৰমহা দিবলৈ সক্ষম হৈছিলোঁ আৰু আজিৰ আজিৰ তাৰিখত আমাৰ ৰাজ্যিক কেন্দ্ৰীয় চৰকাৰৰ কেন্দ্ৰীয় পুঁজিৰ পৰা কোনো নিৰ্ভৰ নকৰাকৈ আমি সাত মাহ নদিন দৰমহা দিবলৈ সক্ষম হৈছোঁ এইটো মাননীয় অধ্যক্ষ মহোদয় ফিফটিন পাৰ্চেণ্ট হাৰৰ বৃদ্ধি এক লেখত ল'বলগীয়া ঘটনা অসমৰ এই সমাজ জীৱনত মই ভাবোঁ এনেধৰণৰ যদি এই ধাৰাযোৰ অব্যাহত থাকে তেনেহ'লে আমি অনাগত সময়ত কেন্দ্ৰীয় পুঁজিৰ ওপৰত নিৰ্ভৰ নকৰি নকৰাকৈ ৰাজ্যিক ৰাজহৰ পৰা আমি দৰমা দিবলৈ সক্ষম হ'ম মানে অধ্যক্ষ মহোদয় যে এইখন বাজেট দৰিদ্ৰ জনসাধাৰণৰ বাবে আঁচনি গ্ৰহণ কৰা হৈছে আমাৰ চৰকাৰৰ যিটো লক্ষ্য সমাজৰ শেষজন ব্যক্তিলৈকে আঁচনি লৈ যোৱাৰ আমাৰ যিটো চৰকাৰৰ যিটো পৰিকল্পনা সেই পৰিকল্পনা আমি চুবলৈ সক্ষম হৈছোঁ আজি দৰিদ্ৰ জনসাধাৰণৰ বাবে ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আঁচনিৰ জৰিয়তে আমি প্ৰায় ফিফটি ওৱান পইণ্ট থ্ৰী নাইন লাখ পৰিয়ালক আমি বিনামূলীয়া চাউল দিবলৈ সক্ষম হওঁ তৎকালীনভাৱে এই ইমানখিনি পৰিয়াল উপকৃত হ'ব আজি মাহিলী ত্ৰিছ ইউনিট পৰ্যন্ত বিজুলী আমি ৰেহাই দিয়াৰ ব্যৱস্থা কৰিছোঁ তাৰ লগে লগে আমাৰ কেইবা লাখ পৰিয়াল দুখীয়া পৰিয়াল এই আঁচনি দৰে বনিফিল হ'ব গতিকে মাননীয় অধ্যক্ষ মহোদয় সময় যিহেতু কম তথাপি আমাৰ চৰকাৰ চৰকাৰৰ প্ৰশাসনৰ যিটো মূল দৰ্শন এই দৰ্শনটো আমি চাৰিটা স্তম্ভৰ কথা মাননীয় মন্ত্ৰীগনে উল্লেখ কৰিছে ব্যক্তি জীৱনৰ সততা আৰু আৰু তিনিটামান বিষয় আছে মই গোটেইকেইটা ব্যাখ্যা কৰিব বিচৰা নাই মাত্ৰ ব্যক্তি জীৱনৰ সততাত এই কথা উল্লেখ কৰিব বিচাৰিছোঁ যে আমাৰ চৰকাৰ প্ৰতিষ্ঠা হোৱাৰ পাছত মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ ডাঙৰীয়াই যি দুৰ্নীতিৰ বিৰুদ্ধে যিটো জেহাদ ঘোষণা কৰিছিল দুৰ্নীতিৰ অসম নিৰ্মাণ কৰিবৰ কাৰণে তেখেতৰ যিটো প্ৰয়াস এই প্ৰয়াসৰ প্ৰথম খোজ যিটো এ পি এছ চি নিকা কৰিবৰ কাৰণে যিটো পদক্ষেপ সেই পদক্ষেপৰ কাৰণে আমাৰ উঠিওৱা নতুন প্ৰজন্মৰ ছাত্ৰ ছাত্ৰীসকলক কিন্তু বহু ক্ষেত্ৰত আমাক সহায় কৰিছে এই নতুন প্ৰজন্মৰ ছাত্ৰ ছাত্ৰীসকলে আসাম মানে আশাম্বিত হৈছে যে আজি ভালকৈ পঢ়া শুনা কৰিলে এটা চাকৰি লাভ কৰিব পাৰি ভালকৈ পঢ়া শুনা কৰিলে আমি আগবাঢ়ি যাব পাৰিম তাৰ কাৰণে আমি আমি যদি কিছুদিন লক্ষ্য কৰে যোৱা আমাৰ চৰকাৰ কাৰ্যকলাপ এ পি এছ চি যিসকল নিযুক্তি লাভ কৰিছে কিছুদিন আগতে জলসম্পদ বিভাগত কিছুমান চিভিল ইঞ্জিনিয়াৰ তেওঁলোকৰ নিযুক্ত হ'ল এই ইমান নিকা সম্পন্নভাৱে এই ছাত্ৰ ছাত্ৰীসকলে চাকৰি লাভ কৰে তাৰ এজন নোপোৱা ছাত্ৰজনে মোক তেখেতক ব্যক্ত কৰিছিল যে এই চাকৰিটো মই নোপোৱাৰ কাৰণে বেয়া পোৱা নাই কিন্তু ইমান নিখুঁত আৰু ইমান শুদ্ধকৈ ইমান ভালকৈ হৈছে যে মই আমি হিচাপ কৰি চালোঁ আমি কোনে কোনে চাকৰি পাব তেওঁলোকে ছাত্ৰ ছাত্ৰীসকলে নিজেই তেওঁলোকে গম পাই গৈছে যে মই নাপালোঁ যে মোতকৈ তেওঁ বৰ ওপৰত আছিল গতিকে তেওঁ সেইকাৰণে মই লাভ কৰিবলৈ সক্ষম নহ'লোঁ কিন্তু যিটো পূৰ্বৰ চৰকাৰৰ দিনত সম্ভৱ নাছিল এ পি চাকৰি মানে লাখ লাখ টকাৰে চাকৰি কিনি লোৱা ব্যৱস্থা আছে গতিকে এই যে এ পি এছ চিৰ এই যে গোটেই ব্যৱস্থাটো প্ৰশাসন যন্ত্ৰত ভৱিষ্যতৰ য'ৰ দ্বাৰা প্ৰশাসন যন্ত্ৰ নিয়ন্ত্ৰিত হয় সেইসকলক নিকা কৰিবৰ যিটো পদক্ষেপ মানুহ মুখ্যমন্ত্ৰী অৱনত গ্ৰহণ কৰিলে এইটোৱে অসমৰ সমাজ জীৱনে এটা সলুৰ প্ৰসাৰী প্ৰভাৱ পেলাইছে মানৱীয় অধ্যক্ষ মহোদয় আৰু দীঘলীয়া কথা ৰাখিব বিচৰা নাই মই মাত্ৰ উপলব্ধি এটা কৰিব বিচাৰিছোঁ বিশেষকৈ চাহ বাগিচা অঞ্চল অসমৰ এটা মেজৰ পাৰ্ট অসমৰ চাহ জনগোষ্ঠীৰ ৰাইজ আমাৰ প্ৰথমখন বাজেটৰ পৰা ধাৰাবাহিক চাহজনৰ উন্নয়নৰ কাৰণে বিভিন্ন আঁচনি গ্ৰহণ কৰা হৈছে সেইটো বাজেট স্পিচত আমাৰ সতীৰ্থ বিধায়ক টিংখাঙৰ বিমল বৰা ডাঙৰীয়াই চাহ বাগিচাত সাধাৰণ নিৰক্ষৰ চাহজনৰ ৰাইজৰ এই আমাৰ আঁচনিসমূহৰ কি প্ৰভাৱ তেখেতে ব্যক্তি কিন্তু ইমান উপলব্ধি কৰিব পৰা নাছিল তেখেতে কৈছিল যে এজন শিশুৱে যেতিয়া চাহ বাগিচাৰ ঘৰত কাৰেণ্টৰ লাইট যেতিয়া জ্বলিল হাতটা পৰি মাৰিছিল ব্যৱহাৰসূলক ৰাস্তাৰে তাৰ ছোৱালীয়ে যেতিয়া লিপষ্টিক মানে লিপষ্টিক আৰু ভৰিত নেল পালিচ লৈ দৌৰি গৈছিল মই তাতে উপলব্ধি কৰিব পৰা নাছিলোঁ মাননীয় অধ্যক্ষ মহোদয় মোৰ উপলব্ধিৰ দিনাখন বাজেট অধিৱেশন হ'ল মই সমষ্টিলৈ গৈছিলোঁ আপোনালোকে গম পায় তামোলবাৰী চাহ বাগিচা অসমৰ এখন ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱাৰ জীৱনৰ সৈতে জড়িত প্ৰতিষ্ঠীৰ সৈতে জড়িত এখন চাহ বাগিচা সেই চাহ বাগিচা এজন ৰিটায়াৰ্ড চৰ্দাৰ মোৰ ওচৰলৈ আহিছিল সাত তাৰিখে মোৰ ঘৰৰ ঘৰলৈ টাইম নাই সেই উপলব্ধিটো মই মাত্ৰ ব্যক্ত কৰিব বিচাৰিম মানুহৰ সেইজনে ব্যক্তিয়ে তেখেতে কৈছিল যে ছাৰ মই অদিনা বাজেট মই দেখিলি আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰে যেন বাজেট পাঠ কৰিলে বিধানসভামে মই চব বুজ নাই পালি কিন্তু মই কেইটামান কথা মই বুজ পালি যে একটা বুলিলে যে একাউণ্টকৈ বাট যে বাগানকৈ আজি আগে একাউণ্ট নাই ৰ' বিজেপি চৰকাৰে ছাব্বিছ সাত লাখ চাখ একাউণ্ট আমলিকে বাগান মই খুলিছো এই চৰকাৰ পাঁচ হাজাৰ পইচাকে দিয়ে এই পইচা এটা বৰ বাদ নালাগে মানে আমাৰ উপলব্ধি মানে কৈছে যে এই পইচা এটা বৰ বাট নাই লাগে যে আমিকে বাগানকে আদমিকে চাহ জনগোষ্ঠ ৰাইজ কেৰ যে বেংক ব্যৱস্থা জড়িত কৰে খাতিৰ এই চৰকাৰে যদি পদক্ষেপ গ্ৰহণ কৰিলে এই পদক্ষেপ সদায় সুন্দৰ পদক্ষেপ আছে বেংক ব্যৱস্থা জড়িত কৰাৰ চেষ্টা কৰিলে কোনোদিন কোনো চৰকাৰ এই চাহ জনগোষ্ঠীয় ৰাইজে বেংক ব্যৱস্থা জড়িত নাই কৰিলে

সমাজখনৰ শেষজন ব্যক্তিৰ যাব পাৰিছে এইটোৱে প্ৰমাণিত কৰিছে তাকে আমাৰ অধ্যক্ষ মহোদয় এইখন বাজেট সঁচাকৈ সৰ্বকাৰ সৰ্বশ্ৰেষ্ঠ বাজেট নামঘৰলৈকে এইখন বাজেট গৈছে আমাৰ জাতীয় নাথাল বুলি কয় নামঘৰ এই নামঘৰ নিৰ্মাণ কৰিবৰ কাৰণে যিটো পদক্ষেপ গ্ৰহণ কৰিছে মই মাননীয় বিত্ত মন্ত্ৰ চৰকাৰক আৰু এইখিনি কথা ৰাখি এইখন বাজেট সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ বাজেট বুলি বক্তব্য ৰাখি মোৰ বক্তব্য সামৰিছোঁ ধন্যবাদ মই বিজেপি বিধায়িনী দলৰ সদস্যৰো কওঁ যে যিহেতু মিনিষ্টাৰে নিজে পয়সত্তৰ মিনিট ল'ব আমাৰ যিখিনি টাইম তেখেতে কৈ গৈছে প্ৰায় এঘ মানে হেৰি লাগিব এঘণ্টা পোন্ধৰ মিনিটমান লাগিব সেইকাৰণে আমাৰ টাইমটো তেখেতক দিব লাগিব আমাৰ যিটো কেলকুলেশ্যন থাকে সেইকাৰণে আমি খুব বেছি দিব নোৱাৰোঁ মই চাম এতিয়া আপিজ ৰফিকুল ইছলাম ডাঙৰীয়া আপোনাৰ দহ মিনিট দেই ন মিনিট আছিল মই দহ মিনিট কৰি দিছোঁ মাৰ্ণা দক্ষ মহোদয় বাজেট বিতৰ্কত অংশগ্ৰহণ কৰাৰ কাৰণে সুবিধা দিয়াৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ যে নকৰিব বহুখিনি কথা আছিল কিন্তু যিহেতু আপুনি

পইচা ধাৰ্য কৰা হৈছে এই টকাখিনিৰে কাম হ'লে যথেষ্ট কাম হ'ব কিন্তু লগত মাৰণা দক্ষ মহাদে আমি লক্ষ্য কৰিছোঁ প্ৰায় চাৰে ছয় হাজাৰ কোটিমান টকাৰ ইণ্ডিভিজুৱেল বেনিফিচিয়াৰীকো এনেকুৱা কিছুমান স্কীম দিয়া হৈছে সেইসকলে পালে নিশ্চয় বেনিফিট হ'ব আমি নকওঁ যে দিব নালাগে বিভিন্ন হিতাধিকাৰী আপোনাৰ এই টকাখিনি আৱণ্টন কৰাৰ কাৰণে বিভিন্ন ধৰণৰ স্কীম হাতত লোৱা হৈছে মাৰণা দক্ষ মহোদয়ে মই জাষ্ট দুটা কথা ইয়াতে কৈ গৈছোঁ যেনেকুৱা চেল্ফ হেল্প গ্ৰুপ আমাৰ মহিলাসকলৰ মাজত আছিল আগত এটা পইচা এটা পুঁজি দিয়া হয় সেইখিনি কেনেধৰণৰ চলি আছে আমাৰ বিধানসভাত এই কথাখিনি কিন্তু ডিছকাশ্যন হৈছে সেই মহিলাসকলক এটা দিশা দিলে যে সেই টকাৰে তেখেতসকলে কিবা এটা সঠিক কাম কৰিব পাৰিলে আৰু তাৰ পৰা যি উৎপাদন কৰিব তাৰ কাৰণে আমি মাৰ্কেট দিব লাগিব আমি কিন্তু তেনেকুৱা ধৰণৰ প্ৰচেষ্টা হাতত লোৱা নাই জাষ্ট দহ হাজাৰ বিছ হাজাৰ টকা এটা দিছোঁ ভগাই লৈছে বা আৰু কিবা তেখেতসকলে কৰিছে এইখিনিতে সীমাবদ্ধ আছে এইবাৰ আমি লক্ষ্য কৰিছোঁ পুৰুষসকলৰ কাৰণে তেনেকুৱা চেল্ফ হেল্প গ্ৰুপ টাইপ নগদ পুঁজি আৱণ্টন দিয়াৰ কাৰণে এটা ইয়াতে টকা ধাৰ্য কৰা আছে যে যি ষ্টাইলত আমি মহিলাসকলক দিছিলোঁ ছেম ষ্টাইলত আমাৰ লাখ লাখ যুৱকসকল আছে যিসকলৰ চাকৰি বাকৰি নাই দে আৰাৰিং অন দ্য ষ্ট্ৰীট সেইসকলৰ হাততো যদি আমি এনেকুৱা কিছুমান নগদ টকা তেখেতসকলক উঠাই দিওঁ কোনো দিশা তেখেতসকলক আমি নিদিওঁ সঠিক কোনো ৰাস্তা যদি আমি তেখেতসকলক নেদেখুৱাওঁ তেতিয়াহ'লে হয়তো পাঁচ হাজাৰ দহ হাজাৰ টকা এজন মেম্বৰে ভাগত পাব মোবাইল এটা কিনিব ঠিক এনেকুৱা ধৰণৰ আমাৰ এই পইচাখিনি তেনেকৈ যাব মাৰণত মহোদয় যিহেতু সময় কম এনেকুৱা ধৰণৰ যি ইণ্ডিভিজুৱেল বেনিফিচিয়াৰীৰ কাৰণে পইচাবিলাক ধাৰ্য কৰা হৈছে যেনেকুৱা বানপানীৰ সময়ত বানপানী হয় মানুহ ক্ষতিগ্ৰস্ত হয় চাউল দালি পেপাৰ আদি কৰি আমি সামগ্ৰী লৈ যাওঁ মানুহক দিওঁ সকলোৱে ধনী গৰীব সকলোৱে সেই বস্তুখিনি কিন্তু গ্ৰহণ কৰে কিন্তু যদি বানপানী ক্ষতিগ্রস্তই তেনেকুৱা একটা পদক্ষেপ যদি লব পৰা যায় তেতিয়া মই ভাবো মানুহে এই চাউল দালিৰ কাৰণে অপেক্ষা কৰ পৰা আহে তাত যদি আমি বা বানপানীর মানুহ ক্ষতি নহব তেনেকুৱা পদক্ষেপ যদি লব পৰা যায় তেতিয়াহলে হলে এই ৰিলিফখিনিৰ আশা জনগণে নকৰে ঠিক তেনেকৈ ইন্ডিভিজুয়াল বেনিফিচাৰীৰ এই টকাখিনি এইটো এইটু ধার্য যদি যদি আমার ইউথসলক কৰিব পৰা যায় আপোনাৰ নিয়োগ সৃষ্টি যায় সেই সকল চাকরি বাকরি চিন্তা করবা যায় পারমানে ইনফ্রাস্ট্রাকচারের কারণে যদি ব্যবস্থা হাতত লোৱা হয় দিখা দখা দিয়ে যদি দিয়া হয় মই ভাবু এনেক টাকা পয়সা টকসিম করা যথেষ্ট লাভ হব তেনা ধরনের স্কিম হব লাগে কিন্তু সেটা আমি খুব ইয়াতে দেখা নাই বিজুলি বাতির কথা কোমে মাননীয় অধ্যক্ষ মহোদয় আপনার ইউনিট ইউনিটলে ফ্রি করব ত্রিশ ইউনিট আজি কিমান জনগণে দুটা ফেন বা লাইট চলালে ত্রিশ ইউনিট এক্সিড করব ক্রস করব গতি খুব বেশি ফেমিলি এইটোৰ পৰা বেনিফিট নহয় মাৰণা দক্ষ মহোদয় গতিকে ফ্ৰী কৰিব লগা যদি আছে কমচে কম এশ ইউনিট ফ্ৰী কৰিব লাগিছিল ইয়াতকৈ বেছি মাৰণা দক্ষ মহোদয়ৰ দায়িত্ব জৰুৰী হ'ল যে চৌব্বিছ ঘণ্টা জনগণে বিজুলী বাতি পাব লাগে যিটো আমাৰ প্ৰতিশ্ৰুতি আছিল যে প্ৰত্যেক ঘৰে অসমত চৌব্বিছ ঘণ্টা বিজুলী বাতৰি যোগান ধৰা হ'ব আজি কিন্তু মাৰণা দক্ষ মহোদয় নাই গাঁৱত যদি আপুনি যায় আমি যাওঁ দহ বাৰ ঘণ্টাতকৈ বেছি মানুহে কিন্তু বিজুলী নাপায় গতিকে আজি ভাৰতবৰ্ষৰ কিছুমান ষ্টেটে চব্বিশ ঘন্টা বিজুলি বাতি দিয়ার কারণে চেষ্টা কৰিছে। দিল্লি তখন কইছে দি আছে কিছুমানে চেষ্টা করেছে আমি যদি তে চেষ্টা করি হেতেন আর তার কারণে পয়সা ধার্য করে জনগণক বিশ বাইশ চব্বিশ ঘন্টা বিজুলি বাতি আমি যোগান ধরলে হেতেন মানে ভাবো বেশি লাভ হল হেতেন মাননীয় অধ্যক্ষ মহোদয় সময় যেহেতু কম মানে ইম্পর্টেন্ট শিক্ষা আৰু হোম ডিপার্টমেন্টের দুটামান কথা কম মাননীয় অধ্যক্ষ মহোদয় যথেষ্ট টকা দিয়া হয়েছে দরকারও আছে মন্ত্ৰী মহোদয়ে আজি স্বীকাৰ কৰিছে আজি বিদ্যালয়বিলাকৰ অৱস্থা শিক্ষক নাই প্ৰায় আলোচনা এইবিলাক হৈ আছে হাইস্কুল এম ই স্কুল কলেজৰ পৰা আৰম্ভ কৰি বিভিন্ন পষ্ট খালী বছৰ বছৰ খালী হৈ আছে পদবিলাক পূৰণ কৰাৰ কাৰণে পদক্ষেপ লৈছে পদক্ষেপ লৈ আছে তাৰ মাজত খালী হৈ আছে এনেকুৱা যদি খালী থাকে শিক্ষাৰ আমাৰ যিটো মানদণ্ড এইটো কিন্তু উন্নত হ'ব মানন মহোদয় মই এই ক্ষেত্ৰত ক'ব বিচাৰিম মাননীয় মন্ত্ৰী মহোদয়ে বাজেটত আনিছে ভেঞ্চাৰী স্কুলৰ কথা আৰু ভেঞ্চাৰী স্কুলৰ কথা আমি যেতিয়াই পাতোঁ তেখেতে তেতিয়া কয় যে ছাত্ৰসকলৰ কাৰণে চিন্তা কৰক এই শিক্ষকসকলৰ কাৰণে নহয় মাৰণা সমোদায় শিক্ষকসকলৰ কাৰণে নহয় আমি ছাত্ৰসকলৰ কাৰণে কৈছোঁ শিক্ষকটো ছাত্ৰৰ কাৰণে যদি শিক্ষকৰ পষ্ট প্ৰভেঞ্চলাইজ নহয় শিক্ষক যদি নিযুক্তি দিয়া নহয় তেতিয়াহ'লে ছাত্ৰ শিক্ষাকত ভাল হ'ব গতিকে এইখিনি কথা আল্টিমেটলি আমি ছাত্ৰৰ কাৰণে কৈছোঁ যিখিনি কলেজ টু থাউজেণ্ড মাৰণা সমোদায়ৰ থাৰ্টিনত ল হ'ল তাতে এতিয়া একখন কলেজত যদি ত্রিশ জন শিক্ষক আছে পঁচিশজনের পোস্ট এভিন্সিয়ালাইজড হওয়া নাই বিশ বাইশ জনের পোস্টাল প্রভিনসিয়ালাইজড হওয়া নাই কিছু আন্ডার কোয়ালিফাইড কিছু ডিসকালিফাইড এ ধরনের অবস্থা হয়ে আছে মানবদক্ষ মহোদয় এই দুই হাজার পৰা আজি বিশ এই সাত বছর এই কলেজবিল স্টুডেন্ট আছে আমি তো বেলে কলেজ পাতা নাই কিন্তু সেই বিশ জন শিক্ষকর পদ প্রভিনসিয়ালাইজ নহল সেই আছে তার কারণে আমি বিশেষ গুরুত্বও নিদ এখন কলেজবিল পাতিছে গিয়ে নাইনটি বা বিশ বাইশ পঁচিশ আঠাইশ বছর হয়ে গেল লাস্টত দুবছর কিছু পাঁচ বছর চাকরি আছে এই সময় একটর দোহাই দি যদি আমি সেই টিচারবিল পথ প্রভিনসিয়ালাইজ নক আঠাইশ বছর যাক্তি সেক্রিফাইস করে এইজনের মনে ভাবো জাস্টিস করা নহোব এই কারণে মানে মাননীয় মন্ত্রী মহোদয় কম এই বিষয়ে যাতে বিশেষ দৃষ্টি দিয়ে ঠিক কলেজের আপনার মান মহোদয় টু থাউজেন্ড থার্ড এ ইলেভেনর যে একট আছে তাতে ত্রিশজন স্টুডেন্ট কলেজ থাকলেও হব ডিগ্রি সেকশনত এতিয়া দিছে প্ৰত্যেক ডিপাৰ্টমেণ্টত চাবজেক্ট ৱাইজ ফিফটিন ষ্টুডেণ্ট এনৰলমেণ্ট থাকিব লাগিব এতিয়া মেথছ আছে ইকনমিক্স আছে আৰু কিছুমান ইংলিছ বা আৰু এনেকুৱা ধৰণৰ কিছুমান চাবজেক্ট আছে হিন্দী সংস্কৃত এইবিলাকত ত্ৰিছ পোন্ধৰজন প্ৰত্যেক ছেমিষ্টাৰ ফাইনেল ইয়াৰত মেজৰত গৈ নাথাকিব পাৰে মাৰণীয় অধ্যক্ষ মহোদয় আল্টিমেটলি গৈ যদি দুই এজন শ্বৰ্টেজ আছে সেইবিলাক প'ষ্টো ড্ৰপ কৰা হৈছে যাতে দুহেজাৰ তেৰ যেতিয়া কলেজ প্ৰভেঞ্চিয়েলাইজড হ'ল এঘাৰৰ এক্ট মতে সেই এক্টটো বাতিল হৈ আকৌ সোতৰ ওঠৰৰ এক্ট হ'ল মাৰনীয় অধ্যক্ষ মহোদয় তেতিয়া কিন্তু এইটো নাছিল যে প্ৰত্যেক চাবজেক্ট ৱাইজ দহ বাৰ জন পোন্ধৰ জন ষ্টুডেণ্ট লাগিব তেতিয়া যেতিয়া ল হল যে গোটেই কলেজত তিরিশ জন থাকলে হবো এটিও যা পোস্টবাস বাকি আছে মই ভাবো আগর সেই রুল ফলো করে এই টিচার খিনির পোস্ট প্রমেন্সিয়ালাইজ করবেন মানব সময় জুনিয়র কলেজতো বহুত পোস্ট আটটাক পোস্ট আগত লওয়া দশ এগারো বারো নম্বর পোস্ট আছে এনরলমেন্টর কারণে এই জুনিয়র কলেজ বা হায়ার সেকেন্ডারি বিল্যা মেথামেটিক্স বা ইকোনমিক্স বা অন্যান্য হিস্রি সংস্কৃত হিন্দি এইবিল সাবজেক্ট এটা ড্রপ হয়ে আছে এইখানে যাতে নহয় বিশেষ যাতে দৃষ্টি দেওয়া হয় মই অনুরোধ কৰিছো ঠিক হাই স্কুল এম ই এল পি স্কুলব আছে এম ই স্কুলৰ বিষয়ে মানে এতিয়া মই এম এ পাছ কৰিলো টু থাউজেণ্ড ফাইভত যদি চাৰ্টিফিকেট দুহেজাৰ বিছত হ'ব মানুহ ক্ষমতা কিন্তু পাছ কৰিছো টু থাউজেণ্ড ফাইভত এতিয়া স্কুল আপোনাৰ ওৱান ওৱান টু থাউজেণ্ড ফাইভ বা ছিক্সৰ আগত ৰিকগনেশ্যন কংকাৰেঞ্চ পাব লাগে সেইটো পালে ডেট অফ ইছ্যুটো পাঁচদিন বা এসপ্তাহ মাহ পিছত পৰিল এই ডেট অফ ইছ্যুটোক আপোনাৰ এতিয়া ধৰি এই স্কুলখিনি বাদ দিয়া হৈছে মাৰণা দ্য মহোদয় গতিকে এম ই স্কুলৰ ক্ষেত্ৰত যিসকলৰ ওৱান ওৱান টু থাউজেণ্ড ছিক্স কাট অফ ডেট আছিল ডেট অফ ইছ্যু ডাঙৰ কথা নহয় ইছ্যু কোনোবা যোৱা নাই লেটাৰটো ল'বলৈ পিছত গৈছে লেটাৰ ইছ্যু পিছত হৈছে কিন্তু ৰিগগনেশ্যন কিন্তু ওৱান ওৱান টু থাউজেণ্ড ছিক্সৰ আগত হৈছে এই বিদ্যালয়খিনি যাতে মাৰণা দ্য মহোদয় কনচিডাৰ কৰা হয় মই এইখিনি ৰিকুৱেষ্ট কৰিছোঁ ঠিক হাই স্কুলৰ এনেকুৱা বহুত টিচাৰৰ প'ষ্ট এতিয়া যিখিনি ফেনচাৰী স্কুলৰ কথা কৈছে প'ষ্ট লৈছে ইমান ই পোস্ট হব যকে আওতার ভিতর নাই আর সেই সকলের প্রতি যাতে গুরুত্ব দিয়া হয় মকল টিচারের কথা কোয়া নাই এই স্কুলবিল এই অঞ্চলবিল মাইনাস এই ভেন্সার স্কুল খারাপ কমত আপুনি আপনি সেই অঞ্চলবাকত যাওক যে তাতে আমার শিক্ষার কি অবস্থা আমি সরকারের ফল কি কৰিছো। গতি এই ভেন্সার স্কুল খির হাঁ যদি এনরোলমেন্ট কম আছে এই খির পোস্ট প্রভিনসিয়ালাইজ করে বেলেগ স্কুলত দিয়ে এমার্গেশনের কথা কিন্তু পোস্টখিনি যাতে প্রভিনসিয়ালাইজ করা হয় উপর দুই রূপ কে মানাদক্ষেত মাদ্রাসার কথা মাননীয় মন্ত্রী মহোদয় ইতিমধ্যে আমি দুঃখ পাইছো দুঃখ পাই আছে আজি স্বাধীনতার আগরপাড়া সিস্টেম চলিয়েছিল মানুষ মোদয় জনগণে জবরদস্তি করে করা নাই সরকারে এনকারেজ করেছিল মানুষকে নিজে মাটি দিছে টাকা পয়সা দিয়ে ঘর বিল্ডিং বানাইছে বনায়িস্টেমকেশন মানন অধ্যক্ষ মোদে চলিয়েছে মাদ্রাসা আর সংস্কৃতি ধরে চলিয়েছে তাতে গোটাইখ কমপ্লিট রিলিজিয়াস এডুকেশান দিয়ে থাকা হওয়া নাই মানার দক্ষমতায় বেদিক টিচিংও তাতে আছে কোরআনির টিচিং আছে কিন্তু একটু লিটারেচারের কারণে আছে অ্যারাবিক ল্যাঙ্গুয়েজ যেতে পড়াবো কোরআন ইজ দ্য বেস্ট লিটারেচার তেতে কোরআন একটা পোষণ তাতে পড়াবো পারে হাদিসের একটা পোষণ তাতে পড়াবো বেদ পুরানোর একটা পোষণ তাতে আসে মাননার ক্ষমতায় মানে বানাৰৰ হিন্দু বিশ্ববিদ্যালয় তাতে গইছ বেদিক ডিপার্টমেন্ট তাতে আসে এনেক নহয় যে সরকারি পয়সা দিয়ে পড়াই থাকা হওয়া নাই আলিগড় বিশ্ববিদ্যালয় বানারস হিন্দু বিশ্ববিদ্যালয় আরও কিছু বিশ্ববিদ্যালয় কিছু ডিপার্টমেন্ট আছে তাতে অ্যারাবিক বা বেদিক তাতে রিলিজিয়াস কিতাবর কিছু পোষণ এজ এ লিটারেচার এইখানে পড়া হয়েছে মানব ক্ষমতা মন্ত্রী মহোদয় কেছে সরকারও ভরালো পয়সা দিয়ে রিলিজিয়াস আজি ভ্রমণ কৰাই আসো আমি বিভিন্ন রিলিজিয়াস অনুষ্ঠানক আমি পয়সা দিয়ে আসো নমামি বরাক নমামি ব্রহ্মপুত্র হয়ে আছে কিমান কি আমি রিলিজিয়াস কাম সরকার পৰা কইস আর একটা এডুকেশন যিটো মই ভাব হিন্দু হোক মুসলিম হোক খ্রিস্টান বুদ্ধিস্ট কোনো রিলিজিয়াস ইডুকেশনে মানুষ ভুল পথ নেদেখায় তাতে ভাল শিক্ষা দিয়া হয় মরেল টিচিং তাতে দিয়া হয় তাতে এনেকা ধরনের শিক্ষা দিয়ে

হোম ডিপার্টমেন্টর কথা জাস্ট এটা কথা কোয় মানুষ মোদয় হ্যাঁ পুলিশ সকল অল্প ভাতটা বড়াইছে মই বহুত মানে জায়গা দেখান থানাত তো যাওয়া তে নপরে মোৰ সমষ্টিৰ কেতিয়াবা যাও এদিন হাতিগত মই গলু এটা কামত এনেকা দুরবস্থা ভাড়াঘৰত চলি আছে থানাবিল বহুত থানা আউটপোস্ট কিছু আপনার সরকারি হয়েছে যাতে পুলিশ যি রুমবিল থাকে ইমান দুরবস্থা থাকার পরিবেশ নাই মানুষ মহায় গতি এই দৃষ্টি দিয়ে হোম ডিপার্টমেন্টে যাতে এই আধুনিকরণও করা হয় আর ইনফ্রাস্ট্রাকচারও ডেভেলপ করা হয় আর হোম ডিপার্টমেন্টর যে মান কমদায় মূল লক্ষ্য পিস আর শান্তি ইস্টাব্লিশ করা আমি লক্ষ্য করছি কিছুদিন আগত বিটি এডিত মসজিদত করাঞ্জলার পর আরম্ভ কৰি হাইলাকান্দির যিটো ঘটনা হল পুলিশে উলিয়ায় হত্যা করি শুক্রবারে আকৌ দাম্বালি মারি আছে হত্যা করলে নহয়জন কি হল এনেকা ধরনের

বা সেই সকলের কোনোবার মুখ বন্ধ করার কারণে পঞ্চাশ হাজার টাকা দি দিয়া মো যথেষ্ট নয় ইয়ার কারণে যদি ভাষা ক্ষতি করার কারণে যদি এক পাস হল কিন্তু তার বিরুদ্ধে বিধানসভার রেজলেশন পঠাব লাগিছিল। যে ভাষার ভবিষ্যৎ অন্ধকার হবা ভাষা এই আইনে হত্যা পারে গতি তার বিরুদ্ধে একটা স্ট্রং রেজুলেশন হব নকরি অল্প ভাষা খালি করার কারণে পয়সা দিলে মানুষ নব শেষ করিস মানে

শপত খায় কৰিছে মহোদয় এন আৰ চিৰ পিছত এতিয়া আৰু এক কোটি মানুহক তুচ্ছ তাৎছিল্য কৰা মই ভাবো মুঠেই এইসকল দায়িত্বশীল ব্যক্তি সমিশীল নহয় এই ধৰণৰ কথা বতৰাবিলাক যাতে নহয় গোটেই দায়িত্বশীল ব্যক্তি গতিকে বাতাবৰণ অসম ভালকৈ ৰখাৰ কাৰণে শান্তি প্ৰতিষ্ঠাৰ খাতিৰত

থেংক ইউ বাজেট স্পীচ আৰু গভৰ্ণৰ স্পীচ হৈছে মুকলি পথাৰ সেইকাৰণে গুৰুজ্যোতি দাসতো নাই দুই তিনি মিনিটকে আছে ধন্যবাদ জ্ঞাপন কৰিছো যোৱা ছয় মাৰ্চত আমাৰ অসম চৰকাৰৰ বিত্তমন্ত্ৰী ডক্তৰ হিমন্ত বিশ্ব শৰ্মাই বাজেট দাখিল কৰিলে ইতিমধ্যে বহুজনে কৈছে এখন সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ বাজেট আৰু আমাৰ চৰকাৰখনে ইতিমধ্যে যি বাজেট দাখিল কৰি আহিছে আৰু সঁচাকৈ অসমৰ ইতিহাসত সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ বাজেট কাৰণ যি বাজেটে প্ৰতিটো স্তৰৰ লোকক চুই যাবলৈ সক্ষম হৈছে কাৰণ এখন চৰকাৰ জনসাধাৰণৰ দায়িত্বশীল আৰু সেই জনসাধাৰণৰ দায়িত্বৰ ওপৰত গুৰুত্ব প্ৰদান কৰি ইতিমধ্যে আমাৰ চৰকাৰে প্ৰতিগৰাকীক চুই যোৱাকৈ আঁচনি ৰূপায়ণ কৰিছে আৰু প্ৰত্যেকে সেই আঁচনিৰ সুফল লাভলৈ ফল লাভ কৰিবলৈ সক্ষম হৈছে মই হীৰেণ ভট্টাচাৰ্যৰ এটি কবিতা মই পূৰ্বৰ ফেভাৰেট কবিতা তাৰ সেই কবিতাটো যেন আমাৰ মুখ্যমন্ত্ৰী আৰু বিত্তমন্ত্ৰী ডাঙৰীয়াৰ গোটেই ওপৰত প্ৰভাৱ পৰে মোৰ মোৰ দেশ মোৰ প্ৰাণ আৰু প্ৰাণৰ মোৰ গানৰো গানৰ মোৰ দেশ মোৰ প্ৰতিটো কামে মোৰ প্ৰতিটো চিন্তাই এই দেশৰ বুকুতে ৰছে শইজ কোণোৱালী ভৱিষ্যতৰ সপোন মোৰ জীৱনৰ আহে আহে মোৰ যৌৱনৰ কোষে কেশে সেই সপোনৰ কলডোল মই গোটেইটো নপঢ় দীঘলীয়া হ'ব মই হয় সময়ৰ প্ৰতি লক্ষ্য ৰাখি অধ্যক্ষ মহোদয় আমাৰ চৰকাৰে যি বাজেটৰ ধন ধাৰ্য কৰিছিল ধাৰ্য ধাৰ ধাৰ্য কৰি প্ৰায় সোতৰ ওঠৰত ছিক্সটি ছিক্স পাৰ্চেণ্ট খৰচ কৰিবলৈ সক্ষম হৈছে ওঠৰ ঊনৈছত প্ৰায় ছিক্সটি চেভেন পাৰ্চেণ্ট খৰচ কৰিবলৈ সক্ষম হৈছে মই ভাবোঁ যে আমাৰ এই চৰকাৰখনে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বাধীন এই চৰকাৰখনে ৰাস্তা ঘাট শৌচাগৰ নিৰ্মাণৰ ক্ষেত্ৰত স্বাস্থ্যৰ ক্ষেত্ৰত আৰু জনসাধাৰণক যি সাহাৰ্য প্ৰদানৰ ক্ষেত্ৰত শিক্ষাৰ ক্ষেত্ৰত প্ৰতিটো দিশতে গুৰুত্বপূৰ্ণ ভূমিকা লৈ আহিছে আজি চৰকাৰখনে যি প্ৰায় বত্ৰিছ দশমিক ছয়ষষ্ঠি লাখ ঘৰত শৌচাগৰ নিৰ্মাণ কৰিছে আৰু ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যি চিন্তাধাৰা সুক্ষ্ম চিন্তাধাৰা সেই সুক্ষ্ম চিন্তাধাৰাই আজি সমাজখনক এক শান্তিৰ সমৃদ্ধিৰ দ্বাৰাই এখন সুস্থ সমাজ আৰু নিকা সমাজ গঢ় দিবলৈ সক্ষম হৈছে আৰু এই অনাময় ব্যৱস্থাৰ জৰিয়তে যি এটা সময়ত আমাৰ গাঁৱৰ মহিলাই বাঁহৰ তললৈ যাবলগীয়া আছিল পৰিৱেশ আছিল ভাৰতবৰ্ষৰ ইতিহাসত কোনো চিন্তা কৰা নাছিল আজি ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰ নেতৃত্বত এই সূক্ষ্ম কথাই আজি যেন সেইকাৰণে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী ডাঙৰ হৈছে ইজতকা ঘৰ বুলি কৈছে আজি ভাৰতবৰ্ষৰ ইতিহাসত কোনো চিন্তা কৰা নাছিল আজি প্ৰায় বত্ৰিছ দশমিক ছয়ষষ্ঠি লাখ ঘৰত শৌচাগাৰ নিৰ্মাণ কৰিবলৈ সক্ষম হৈছে আজি প্ৰায় আমাৰ চৰকাৰখনে দুহেজাৰ ষোল্লৰ পৰা সোতৰলৈকে বা বিছ চনলৈকে প্ৰায় চৈধ্য হাজাৰ কিলোমিটাৰ পকীপথ নিৰ্মাণ কৰিবলৈ সক্ষম হ'ল আজি এই চৰকাৰখনে স্কিল ডেভেলপমেণ্টৰ ওপৰত যথেষ্ট গুৰুত্ব প্ৰদান কৰিছে যে প্ৰতিগৰাকী ব্যক্তিক দক্ষ ব্যক্তি নিৰ্মাণ কৰিবলৈ ইতিমধ্যে চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু সেই স্কিল ডেভেলপমেণ্টৰ পৰা ডিপাৰ্টমেণ্টৰ প্ৰায় তিনি লাখ লোকক ইতিমধ্যে সংস্থাপন দিবলৈ সক্ষম হৈছে আৰু মই আপোনাৰ জৰিয়তে আমি চৰকাৰকো ধন্যবাদ জ্ঞাপন কৰিছোঁ উদ্যোগ মন্ত্ৰী ডাঙৰীয়া আছে মুখ্যমন্ত্ৰী ডাঙৰীয়াকো ধন্যবাদ জ্ঞাপন কৰিছোঁ যে মংগলদৈত এখন স্কিল ইউনিভাৰ্চিটি হ'ব গৈ আছে মংগলদয়ত স্থাপন কৰিবৰ কাৰণে ইতিমধ্যে চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে যিখন স্কিল ইউনিভাৰ্চিটি ইতিমধ্যে আমাৰ এম ই এম এ এৰ পৰাও পাৰ্মিশ্যন লৈছে তাৰপিছত আমাৰ গোটেই এম এইচ এৰ পৰাও পাৰ্মিশ্যন লোৱা ইতিমধ্যে হৈছে প্ৰায় নশ পঞ্চাছ কোটি টকা ইতিমধ্যে এছিয়ান ডেভেলপমেণ্টৰ বেংকৰ পৰা চেংচনো লাভ কৰিছে চৰকাৰে আৰু মই মঙলদৈ সমষ্টিৰ তৰফৰ পৰা মুখ্যমন্ত্ৰী মহোদয় আৰু উদ্যোগ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱেঙক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু অধ্যক্ষ মহোদয় আপোনাৰ জৰিয়তে অসমৰ ইতিহাসত তাৰমানে যিমান বাজেট দাখিল কৰি আহিছে মই জনাৰ পৰা মংগলদৈ নামটো অন্তৰ্ভুক্তই নহয় আৰু এইবাৰ সঁচাকৈ অন্তৰ্ভুক্ত হৈছে মংগলদৈ এখন আভিযান্ত্ৰিক মহাবিদ্যালয় দিবৰ কাৰণে ঘোষণা কৰিছে তাৰ কাৰণে মই ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াকো ধন্যবাদ জ্ঞাপন কৰিছোঁ যে স্বাস্থ্যই আমাৰ পৰম সম্পদ বুলি আমি সকলোৱে কৈ আহিছোঁ মই সঁচাকৈ মই মংগলদৈ চিভিল অসামৰিক চিকিৎসাখনৰ সভাপতিৰ দায়িত্বত আছোঁ তাত আমাৰ ডায়েলিচিছৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে আমাৰ সমাজত বহু লোক হয়তো বহুতৰ বেমাৰ হৈ গৈছে কিন্তু ডায়েলিচিছৰ বা তেওঁলোকৰ ডায়েগনিছৰ অভাৱত ইতিমধ্যে বহুতে চিকিৎসা নকৰাকৈ মৃত্যুমুখতো পৰিছে কিন্তু আমাৰ চৰকাৰখন অহাৰ পিছত প্ৰায় চৌৱন্নটা ব্লাড টেষ্ট বিনামূলীয়া কৰিবলৈ সক্ষম হৈছে আজি চিটি স্কেন বিনামূলীয়া কৰিবলৈ সক্ষম হৈছে চিটি স্কেন কৰিবলৈ অধ্যক্ষ মহ পাঁচ হাজাৰ টকা লাগে চাৰি হাজাৰ টকা লাগে হয়তো বহুত দুখীয়া পৰিয়ালে চিটি স্কেন কৰিবই নাপাৰে তেনেকৈ তেওঁ সেই বেমাৰত মৃত্যুমুখত পৰিবলগীয়া হৈছে আজি এইখন চৰকাৰৰ কথা মই বিভিন্নজনে ইতিমধ্যে বিৰোধীয়ে কৈছে যে আমাৰ যোৱাবাৰৰ প্ৰতিশ্ৰুতি এইবাৰৰ প্ৰতিশ্ৰুতি সংমিশ্ৰণ এখন বাজেট কাৰণ যোৱাবাৰৰ যিবোৰ বাজেট আছিল তাৰ কিমানখিনি ফলপ্ৰসূ হৈছে তেওঁলোকে হয়তো এইবিলাক বিশ্লেষণ কৰা নাই কাৰণ মৈত্ৰী আচৰণ আঁচনিৰ জৰিয়তে আমাৰ মংগলদৈ থানাখন ইমান ধুনীয়া থানা হোটেল বুলি কয় বহুতে আৰু অসম দৰ্পণৰ আঁচনিৰ জৰিয়তে কিমান ধুনীয়া সেই পুৰণা ঐতিহ্যমণ্ডিত মন্দিৰ নামঘৰ ইতিমধ্যে আমাৰ গম হয় সবকা সাত সবকা বিকাশ এইকাৰণে হৈছে আমাৰ তাতে এটা ইঞ্জিল বাবাও আছে সেই ইঞ্জিল বাবাত তেওঁলোকে দহ লাখ টকা পাবলৈ সক্ষম হৈছে যে এই জাতি মাটি ভেটি স্বাৰ্থ এটা জাতি জীয়াই ৰাখিবলৈ হ'লে আমাৰ জাতি সংস্কৃতি আমাৰ সম্ভাৰক আমি জীয়াই ৰাখিবলৈ আজি ভাষাৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছে আজি আমাৰ যি কিডনী পেচেণ্ট সেই কিডনী পেচেণ্টসকল যাৰ পৰিয়ালত আছে তেওঁলোকে অনুভৱ কৰে এটা দিনত যেতিয়া ডায়ালিচিছ কৰিব লাগে পোন্ধৰ হাজাৰ বিশ হাজাৰ টকা খৰচ হয় আমাৰ সেই জীৱন দায়নী ডায়েলিচিছ প্ৰায় পোন্ধৰ হাজাৰ দুশ আঠটা ইতিমধ্যে বিনামূলীয়াকে কৰা হৈছে তেওঁলোকৰ পৰিয়ালে মোক কৈছে অধ্য়ক্ষ মহোদয় যে আমি কিমান উপকাৰ সাধন লৈছো এইখন চৰকাৰৰ পৰা অটল অমৃত আয়ুষ্মান কাৰ্ডৰ জৰিয়তে কিমান লোক প্ৰায়নব্বৈ গৰাকী গৰ্ভৱতী মহিলাকো ইতিমধ্যে বেংকৰ জৰিয়তে প্ৰায় ষাঠি ন লাখ টকা ইতিমধ্যে আগবঢ়োৱা সক্ষম হৈছে অধ্যক্ষ মহোদয় শিক্ষা যাতে দৰিদ্ৰতা হেঙাৰ হব নোৱাৰে তাৰ উপৰি তাৰ ওপৰত গুৰুত্ব প্ৰদান কৰি এইখন চৰকাৰে আৰম্ভণিৰ পৰা এই সিদ্ধান্ত লৈ আহিছে আজি এইখন চৰকাৰে লাখে লাখে ছাত্ৰ ছাত্ৰীক বি এ বি এছ চি বি কম পঢ়াবলৈ সক্ষম হৈছে কিন্তু অতি দুখৰ আৰু পৰিতাপৰ কথা অধ্যক্ষ মহোদয় কোনো এগৰাকী বিৰোধীৰ মুখত এই কথাটো শুনিবলৈ নাপালো কাৰণ অসমৰ ইতিহাস আৰু এতিয়া মহাবিদ্যালয়ত

মহোদয়ত্তিক্ষী ডাঙৰীয়া আছে তেওঁক বিশেষভাৱে মই আকৌ মংগলদৈ সমষ্টিৰ পৰা ধন্যবাদ জ্ঞাপন কৰি অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছো আমাৰ স্কিল চিটিখন আগবঢ়োৱাৰ কাৰণে মঙ্গলদৈ সমষ্টিত আৰু ইতিমধ্যে আমাৰ মংগলদৈ কেঞ্চাৰ হস্পিটেলখন ইতিমধ্যে আৰম্ভণি হৈ আছে তাৰ কাৰণেও মই

প্লিজ ইউ প্লিজ কনক্লুড মইতো টাইমৰ কথা আছে ইউড আণ্ডাৰষ্টেণ্ড ইউ শ্বুড আণ্ডাৰষ্টেণ্ড মই ইউ শ্বুড মই আপোনাক নিজে কৈছোঁ ইউ গ' বাই পইণ্টছ ইউ ৱান টু ডেছক্ৰাইব হাউ ইউ কেন ডু ইট উইডিন ফাইভ মিনিট ইটছ ডিফিকাল্ট প্লিজ কমলক্ষ ফাইভ মিনিট নে আপোনাৰ নাই টাইম মই খালি দলে যিহেতু কৈছে ন ন ইউ কেন গীভ প্লিজ আপুনি কিবা থাকিলে লিখিতে দিয়ক দিনিষ্টক ইয়াত মই এপ্লোড করলে টাইমে প্লিজ ইয়ার টাইম ইজ ওভার প্লিজ ট্রাই টু আন্ডারস্ট্যান্ড আই উইল বি হ্যাপি ইফ দা রুলিং পার্টিভ সিক্স ক্যান দেব এভরিথিং আমার কি নাম নামি থাকে বেশিক বলতে চাই না আমার শাসক দলের বন্ধুরা প্রত্যেকটা সময় আমি শুনতে পারলাম অনেকের বক্তব্যে আজকে যে ফাইল ফ্লাইওভার দিয়ে আপনারা এই বিধানসভায় আসছেন সেই ফ্লাইওভারগুলো কংগ্রেসের বানানো আজকে আজকে বিশেষ করে বর্ষাপাড়া স্টেডিয়াম সেটা কংগ্রেসের কংগ্রেসের বানানো অতএব অধ্যক্ষ মতোই আমাদের আসামের একটা বিভীষিকাময় পরিবেশ এটা ছিল অধ্যক্ষ মতো আমার এখনও মনে আছে অধ্যক্ষ যে গুপ্ত হত্যাকা থেকে শুরু করে তিন চার মাস এরকম ছিল অধ্যক্ষ বেতন নেই কর্মীদের বেতন দেওয়া সম্ভব ছিল না অধ্যক্ষ মতো সে ছয় মাস সাত মাস আট মাস এরকম একটা অবস্থা ছিল অধ্যক্ষ মতোই বিশেষ করে এই অবস্থায় কংগ্রেসকে উপহার দেওয়া হয়েছিল কংগ্রেসকে দেওয়া দায়িত্ব দেওয়া হয়েছিল এই আসামের সরকার সরকারের এবং বিশেষ করে সেই সময় থেকে অধ্যক্ষ মহোদয় যখন বিয়ালাপ দেওয়া হতো চাকরিজীবীদেরকে বিশেষ করে মাস্টারের প্রশ্ন করা হতো যে আপনি প্লেন না নন প্লেনে আপনি চাকরি করেন সেটাই হচ্ছে কি অবস্থা অধ্যক্ষ মতো হয়তো ব্যাপারটা হচ্ছে কি এই অবস্থা থেকে আজকে যে একটা পরিকাঠাম ঠিক করলো আজকে যে বর্তমান যে পরিবেশ সেটা সম্পূর্ণ কংগ্রেসের দান সেটা আমরা অস্বীকার করতে পারি না অধ্যক্ষ মহোদয় বিশেষ করে অধ্যক্ষ হয় আমরা যখন মন্দিরে মসজিদে যাই সেখানে গিয়ে আমরা ভগবানকে ঈশ্বরকে বলি আমরা যে আমাদের ইচ্ছা পূরণ করে দাও আমরা গিয়ে সেখানে বলি অধ্যক্ষ এবং যদি আমাদের ইচ্ছা পূরণ হয় না আমরা ভগবানের উপর মনক্ষুণ্ণ হই আমরা ঈশ্বরের উপর মন মনক্ষুণ্ণ হই আমরা কোনোদিনও গিয়ে বলি না অধ্যক্ষ ধন্যবাদ ধন্যবাদ দেই না কোনদিন ঈশ্বরকে গিয়ে যে ঈশ্বরকে গিয়ে যে ঈশ্বর তুমি আমাকে জীবন দিয়েছ তুমি আমাকে হাত দিয়েছ তুমি আমাকে কাজ পা দিয়েছো তার জন্য আপনাকে তোমাকে আমরা ধন্যবাদ জানাই অধ্যক্ষ মোদয় বিশেষ করে বিশেষ করে আমাদের উচিত ছিল যে আমরা কর্ম করে ভগবানের কাছে যাব ঈশ্বরের কাছে যাবো এবং সেখানে কি বলবো যে আমরা আমরা কর্ম করে আমাদের সব আশা আকাঙ্ক্ষা আমরা পূরণ করতে পারছি তার জন্য আপনাকে ধন্যবাদ জানেন তখনই ভগবান আমাদের উপর আমাদের উপর সন্তুষ্ট হবেন অধ্যক্ষ মহোদয় এই কথাটা এই জন্য বলছি অধ্যক্ষ মহোদয় যে আমাদের ফিনান্স মিনিস্টার এখানে আসেন এবং ফিনান্স মিনিস্টারের কথা মতো আমার কথা মতো নয় অধ্যক্ষ মহোদয় উনি বলেছিলেন যে আমরা কম্বল মশারের রাজনীতি করব না আমরা এমন একটা পরিবেশ সৃষ্টি করব যে পরিবেশে কম্বল মশারি নিজে উপার্জন করে কিনতে পারে আমরা নতুন নতুন স্মল ইন্ডাস্ট্রি করব আমরা ইন্ডাস্ট্রিগুলোকে রিভাইভ করব করে একটা পরিবেশ সৃষ্টি করবো যাতে মানুষ যাতে নিজে ইনকাম করে যাতে সেই পয়সা দিয়ে যাতে ওদের ইচ্ছা আকাঙ্ক্ষা পূরণ করতে পারে অধ্যক্ষ মধ্যে কিন্তু বর্তমান আমরা দেখতে পেলাম অধ্যক্ষ দুঃখের সাথে বলতে হচ্ছে যে অধ্যক্ষ মধ্যে আমাদের যেগুলো পেপার মিল যেগুলো ইন্ডাস্ট্রি যেগুলো সেগুলোকে একদম আজকের দিনে প্রায় সেগুলো সেল করা হবে অতক্ষ্য মতো বিশেষ করে আজকের যে পরিবেশ সেই পরিবেশে আমি দেখতে পারছি যে আমাদের জন মানুষের জন্য মানুষের উপকারের জন্য মানুষকে প্রতিষ্ঠিত করার জন্য অধ্যক্ষ কোন কোনো স্কিম নেই অধ্যক্ষ অরুণোদয় স্কিম করা হলো অধ্যক্ষ সেই স্কিমে কি সেই স্কিমে প্রতিষ্ঠিত করার মতো নয় বলা হচ্ছে আমাদের মন্ত্রী বলেছেন যে কংগ্রেস সরকারের সময় যে বলা হয়েছিল যে যে সেই টাকাগুলো দেওয়া হয়েছিল কিন্তু সেই টাকা দিয়ে মোবাইল কেনা হয়েছে সেই টাকা দিয়ে অনেক জিনিস কেনা হয়েছে সেই টাকার কোনো কামে আসেনি আমি বলছি যে আজকের দিনে আপনারা যে দশ হাজার টাকা দেবেন সেটা ব্যাঙ্ক ট্রান্সফার হবে এবং সেই টাকাও তো অধ্যক্ষ কেউ মোবাইল কিনতে পারে কেউ জিনিস ইয়ে কিনতে পারে নিজের ইচ্ছা পূরণ করতে পারে অথবা সেই টাকা দিয়ে আমি মনে করি যে প্রকৃত অর্থে মানুষের কোনো উপকার হবে না আমি অনারেবল মিনিস্টারের কাছে আমি অনুরোধ করছি সেই টাকাগুলো যাতে মহিলাদের অ্যাকাউন্টে যাতে ব্যাঙ্ক ট্রান্সফার করা হয় তার জন্য মন্ত্রী মহোদয়ের কাছে আমি অনুরোধ করছি অধ্যক্ষ মোদয় বিশেষ করে যদি প্রকৃত অর্থে যদি আমি আসামের উন্নতি বা আসামের মানুষের উন্নতি হতো তাহলে চিন্তা চিন্তা করার কথা ছিল যে ইলিগ এক্সেস ইলিগুলার চাকরি কীভাবে আমরা রেগুলাইজ করবো আমরা যেগুলো কন্ট্রাকচুয়াল আছে এনএইচএমের যেগুলো কন্ট্রাকচুয়াল স্টাফ আছে ওদেরকে কীভাবে রেগুলাইজ করব আমরা এস এস এর কন্ট্রাকচুয়াল স্টাফকে কীভাবে রেগুলাইজ করব আমরা বিশেষ করে চাইল্ড প্রোটেকশনের সোশ্যাল ওয়েলফেয়ারে যারা চাকরি করছে ওদেরকে আমরা কীভাবে রেগুলাইজ করব আমরা এই ধরনের একটা পরিকাঠাম সৃষ্টি করব করে যাতে মানুষকে প্রকৃত করতে যাতে আমরা স্বাবলম্বী করতে পারি যাতে ওদেরকে যাতে একটা যাতে চাকরির মাধ্যমে ওদেরকে যাতে আমরা প্রতিষ্ঠিত করতে পারি আমি দেখতে পারলাম না অধ্যক্ষ মোদয় প্রথম পাতা থেকে শুরু করে একদম শেষ পাতা অবধি অধ্যক্ষ মোদয় ইন্ডিভিজুয়াল বেনিফিট সেই ইন্ডিভিজুয়াল বেনিফিট দিয়ে আসামের মানুষের আমাদের অঞ্চলের মানুষের আমাদের এই অঞ্চলের অঞ্চলের মানুষের কোনো উপকার হবে না অধ্যক্ষ বিশেষ করে আমি একটা কথা বলতে যাচ্ছি যে বিশেষ করে এখানে বলা হয়েছে যে ব্যক্তি জীবনের সততার কথা বলা হয়েছে অর্ধক্রমে সত্যি কথাই যে আমরা যখন বলি যে কংগ্রেস এটা করলো কংগ্রেস এই অবস্থায় কংগ্রেসকে আপনার রাজ্য রাজ্যবাসী যে দিয়েছিল কংগ্রেস সেই জায়গা থেকে সেই জায়গায় জায়গায় নিয়ে আসলো আপনারা বলবেন যে না কংগ্রেস তো অনেক দুর্নীতি করলো আমি বলবো যে ব্যক্তি জীবনের সততা তখনই ধ্বংস হয় যখন সিন্ডিকেটে আমরা লিপ্ত হই ব্যক্তি জীবনের সততা তখনই নষ্ট নষ্ট হয় যখন আমরা দেখি যে প্রকাশ্যে কোনো একটা দুর্নীতি চলছে আমরা এ ফর আসাম আমরা জিএসটিতে প্রথম হয়েছিলাম কিন্তু দুর্নীতির ক্ষেত্রে আমরা পাঁচটা রাজ্যের মধ্যে আসাম প্রথম প্রথম অধিকার করতে পেরেছে অতএব করে আমি আপনাকে একটা কথা বলতে চাই শেষ করবো আজকে এনআরসিতে বলুন আজকে সিএ তে বলুন আজকে ডিপুটারে বলুন প্রত্যেকটা ক্ষেত্রে বাসিক সংখ্যালঘু এবং ধর্মীয় সংখ্যালঘুর টার্গেট বাসিক সংখ্যালঘু ধর্মীয় সংখ্যালঘুর টার্গেট অধ্যক্ষ মতো আমি কয়েকদিন আগে দুলালার বাড়িতে গিয়েছিলাম এবং সেখানে আমাদের মুখ্যমন্ত্রী যাওয়ার কথা ছিল ওনার সাধ্যে মুখ্যমন্ত্রী এখানে যাননি অধ্যক্ষ মহোদয় এবং সবচেয়ে বড় ব্যাপার হচ্ছে গিয়ে দুলাল পালের বাড়িতে সামান্য আর্থিক সাহায্য দেওয়ার কথা ছিল সিএম অফিস থেকে ওদের যে আর্থিক সাহায্য করা হয়নি অধ্যক্ষ মোদয় ওদেরকে বলা হলো যে আপনাদের আপনাদের ন্যায় পাবেন সি এর মাধ্যমে আপনারা ন্যায় পাবেন সেই ছেলে আমাকে কী বললো জানেন অধ্যক্ষ মহোদয় ওনারা বললো যে স্যার আপনি এখানে আসছেন আপনাকে একটা কথা বলতে চাই আপনি অন্তত অ্যাসেম্বলিতে একটা কথা বলবেন যে মাধ্যমে আপনাদের আমাদের নেওয়ার দরকার নেই এই জন্য দরকার নেই যে আমার বাবা ফিফটি সিক্সে বুটা ফিফটি সিক্সে ওনার ল্যান্ড রেকর্ড আছে আমার বাবার ভাইদের নাম আছে আমার ভাইদের নাম আছে আমার বাবা হঠাৎ করে হঠাৎ করে উনি উনি ডিবুটার হয়ে ওনাকে ডিজেনশন ক্যাম্পে গিয়ে মৃত্যুবরণ করতে হলো এই যে অন্যায় এই যে অবিচার এই যে বিশেষ করে বাঙালি মানুষদের প্রতি যে অন্যায় হচ্ছে অধ্যক্ষ মতে আমি সদনে বিশেষ করে আমি সেই কথাগুলো কনক্লুড করে আমি একটা দেখতে পেয়েছি যে 30 ইউনিক বিজলি ফিডো হয়েছে পিঙ্ক পিঙ্ক গাড়ি দেওয়া হয়েছে মহিলাদের জন্য যে বিশেষ করে ফ্রি টেবলের জন্য অথকমতে কেজিয়াল সরকার সেটা করেছে আমি মন্ত্রীমদেরকে ধন্যবাদ জানাচ্ছি কিন্তু সঙ্গে সঙ্গে যে আমাদের দিল্লি गवर्नमेंट गवर्नमेंट স্কুল যেগুলো আছে সেগুলো উন্নতি করেছে যেগুলো হসপিটাল যেগুলো আছে সেইগুলো বিবিসি একটা বিরাট একটা উন্নতি হয়েছে আমি মনে করি সেই ত্রিশ জলের সাথে সাথে অনেক ইনফ্রাস্ট্রাকচার ডেভেলপমেন্টের ক্ষেত্রে দিল্লি গভর্নমেন্ট কাজ করছে অর্থাৎ আমাদের এই সরকার ইনফ্রাস্ট্রাকচারটা করতে কিছু করেনি এবং এই বলে ইন্ডিভিজুয়াল বেনিফিট আমরা দেখতে পারলাম আমরা বিশেষ করে আসামের মানুষের সার্বিক উন্নয়নের ক্ষেত্রে প্রতিষ্ঠিত করার জন্য আসামকে

যিকোনো পৰীক্ষা পাছ কৰিবলৈ হ'লে কয় পাছ কৰিলে নহ'ব আটাইকেইটা বিষয়ত পাছ কৰিব লাগিব আৰু ছাত্ৰজনে সেইকেইটা বিষয়ৰ ওপৰত অধিক গুৰুত্ব অধিক মনোনিৱেশ কৰা উচিত যিকেইটা বিষয়ত তেওঁ দুৰ্বল বা যিকেইটা বিষয় জটিল ডক্টৰ ভূপেন হাজৰিকাই কৈ থৈ গৈছে তুমি বিশ্বৰ শৰীৰত পংগু সং অংগ হ'লে বিশ্বই জানো শোভা পাব ঠিক তেনেকৈ অসমৰ শৰীৰত যদি অসমৰ কোনো এটা অঞ্চল বা কোনো এটা জনগোষ্ঠী পংগু অংগ হয় তেনেহ'লে অসম বিকশিত হ'ব নোৱাৰে ইয়াৰ পৰৱৰ্তী ইয়াৰ আগৰ বাজেটসমূহত বা অধিৱেশনসমূহত এই কথা আলোচিত হৈছিল আপোনাৰ নেতৃত্বতে এই কথা আলোচিত হৈছিল স্পীকাৰছ ইনিচিয়েটিভত যে অসমৰ চাহ বাগান প্ৰাক্তন চাহ বাগান অঞ্চলসমূহত কেনে দুৰৱস্থা আজিৰ দিনতো চলি আছে কেনে পশ্চাদপদ অৱস্থাত আছে আৰু সেইকাৰণে আজি চৰকাৰখনে সেই অঞ্চলসমূহক সেই জনগোষ্ঠীসমূহক বা সেই লোকসকলক উন্নয়নৰ ধাবলৈ তেওঁলোকক ধাৱমান কৰাবৰ কাৰণে তাত উন্নতি সাধন কৰিবৰ কাৰণে এটা নিৰ্দিষ্টভাৱে মনোনিৱেশ কৰিছে এটা ফকাছ দিছে তাৰ ওপৰত যিটোৱে এই চাহ জনগোষ্ঠীসকলৰ যি পশ্চাদপদতা আছে পশ্চাদপদতা দূৰ কৰি তেওঁলোকক উন্নয়নৰ দিশত লৈ যাব ইয়াত নিৰ্বাচনৰ কথা আহিব নোৱাৰে নিৰ্বাচন কেন্দ্ৰিক আমি আগতে বহুত নিৰ্বাচন কেন্দ্ৰিক বাজেট দেখিলোঁ য'ত কম্বল বিলোৱা ছাতি বিলোৱা বা টৰ্চ লাইট বিলোৱা এনেকুৱা আমি আঁচনি দেখিলোঁ কিন্তু এই চৰকাৰখনে সেইবিলাক সামগ্ৰী বিলাবৰ কাৰণে এই বাজেট ধাৰ্য কৰা নাই চেনী বিলাবলৈ লৈছে তাৰ এটা নিৰ্দিষ্ট কাৰণ আছে যে নিমখ দি চাহ খোৱা ক্ষতিকাৰক যি পৰম্পৰা বাগানত আছিল তাক নাইকিয়া কৰিবৰ কাৰণেহে এটা সুস্থ পৰম্পৰা সৃষ্টি কৰিবৰ কাৰণেহে চেনী বিলাবলৈ লৈছে বাকী কেৱল যে কিছুমান হিতাধিকাৰীৰ একাউণ্টত পইচা দিয়াৰ কথাটো দেখিছে কিন্তু বাগানৰ আন্তঃগাঁথনি উন্নয়ন কৰাৰ কাৰণে এইখন চৰকাৰে প্ৰথম চৰকাৰ যি চৰকাৰে বাগানত ৰাস্তা বনাইছে আৰু এতিয়া ডিভিজনসমূহলৈও ৰাস্তা বনোৱাৰ কাৰণে পদক্ষেপ গ্ৰহণ কৰিছে শিক্ষা ল'ৰা ছোৱালীক বাগানৰ মানুহক শিক্ষা দিয়াৰ কাৰণে এইখন চৰকাৰে এই এশখন স্কুল আৰম্ভ কৰিছে আৰু হাইস্কুলবিলাক এই বাগান অঞ্চলবিলাকত গঢ়ি তোলাৰ কাৰণে এটা দীঘলীয়া পৰিকল্পনাৰ পথত অগ্ৰসৰ হৈছে স্ব অধ্যক্ষ মহোদয় মই যি কৈছোঁ মনোনিৱেশ বা ফকাছ নিৰ্দিষ্ট কিছু বিষয়ত এই চৰকাৰখনে ফ'কাছ কৰি কাম কৰাৰ কাৰণে আজি অসমৰ যাতায়াত ব্যৱস্থা উন্নত হৈছে অসমত আমাৰ অসমীয়াত এটা শব্দ আছে যাতায়াতৰ কথা ক'লে আমি সদায় কওঁ ৰাস্তা ঘাট অৰ্থাৎ অসমত এটা সময় আছিলে নদীমাতৃক দেশ ৰাস্তাৰ লগে লগে আমাক অসংখ্য ঘাটৰ প্ৰয়োজন হৈছিল শৰাইঘাট নিমাতী ঘাটৰ পৰা আৰম্ভ কৰি হিচাপ কৰিব নোৱাৰাকৈ আমাৰ ঘাট আছিল কিন্তু আজি এইখন চৰকাৰৰ যি উদ্যোগ যি যাতায়ত খণ্ডত তাক বহলাই আৰু এটা পইণ্ট কথা ক'ম যে আমাৰ এখন খুব সুন্দৰ আঁচনি আহিল গাঁওবিলাক আন্ধাৰ হৈ আছিল সেই গাঁওবিলাক পোহৰ কৰাৰ কাৰণে দীনদয়াল উপাধ্যায় গ্ৰাম্য বৈদ্যুতিকৰণ আঁচনি আহিল প্ৰতিটো গাঁও চুবুৰীলৈ ইলেক্ট্ৰিক পোষ্ট গ'ল আৰু তাৰ পাছত যিসকল বি পি এল দুখীয়া মানুহে সেই পোষ্টৰ পৰা লাইনটো টানি নিজৰ কানেকশ্যনটো ল'ব নোৱাৰে তেওঁলোকৰ কাৰণে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ঘোষণা কৰিলে সৌভাগ্য আঁচনি মই নিজে মুখামুখি হৈছোঁ বহুতো এনে দুখীয়া মানুহে আমাক কৈছে যে আপোনালোকে মোৰ ঘৰলৈ এই সৌভাগ্য আঁচনিৰ অধীনত মোক লাইনটো দিলে কিন্তু মই ইলেক্ট্ৰিচিটি বিলটো ক'ৰ পৰা দিম ইলেক্ট্ৰিচিটিৰ বিলটোও আপোনালোকে দিয়াৰ ব্যৱস্থা কৰিব নোৱাৰে নেকি হয় তেনে লোকো আছে তেনে পৰিয়ালো আছে আৰু সেইকাৰণে এইখন বাজেটত এটা সুন্দৰ এই আঁচনি আহিল সেইসকল ব্যক্তিৰ কাৰণে তেওঁলোকে যদি মাহত ত্ৰিছ ৱাট ব্যৱহাৰ কৰে তেওঁলোকৰ বিজুলী বিলটো অসম চৰকাৰে বহন কৰিব ই গোটেই অসমখনক উজ্বলাই তুলিব অসমখনক পোহৰাই পোহৰাই তুলিব এনে এখন বাজেট এই বাজেটখন নিৰ্বাচন কেন্দ্ৰিক নহয় এইখন বাজেট জটিল আগত বহুত চৰকাৰে পাছ কৰিব নোৱাৰিলে ফেইল মাৰিলে সেই জটিল বিষয়বিলাকত এই চৰকাৰখনে মনোনিৱেশ কৰি সুন্দৰ ফলাফল দেখুৱাব এক অবিৰত উন্নয়নৰ এই বাজেটৰ বাবে মই মন্ত্ৰী ডাঙৰীয়াক চৰকাৰক ধন্যবাদ জনাই মই মোৰ বক্তব্য সামৰণি মাৰিছো ধন্যবাদ প্লিজ মাননীয় অধ্যক্ষ মহোদয় আপোনাৰ অনুমতি সাপেক্ষে অসম বিধানসভাৰ মজিয়াত পাঁচখন বাজেট একেধাৰে উপস্থাপন কৰাৰ এটা এচিভমেণ্টে কওক অভিজ্ঞতাই কওক লাভ সৌভাগ্যই কওক লাভ কৰিবলৈ মই সক্ষম হৈছিলোঁ আৰু হয়তো এই সৌভাগ্যখিনি জীৱনৰ সম্পদৰূপে সদায় আমাৰ হাতত থাকি যাব বাজেট দাখিলৰ পৰৱৰ্তী সময়ছোৱাত অসম বিধানসভাৰ কেইবাগৰাকীও সন্মানীয় সদস্যই এই বাজেট বক্তৃতাত অংশগ্ৰহণ কৰিলে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া ডাঙৰীয়া আজি পদ্ম হাজৰিকা ডাঙৰীয়া আমিনুল ইছলাম ডাঙৰীয়া আমাৰ এই বাজেট বক্তৃতাত ৰমেন্দ্ৰ নাৰায়ণ কলিতা ডাঙৰীয়া অজন্তা নেওগ ডাঙৰীয়ানী সত্যব্ৰত কলিতা ডাঙৰীয়া প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়া অশ্বিনী ৰায় চৰকাৰ ডাঙৰীয়া দুৰ্গা ভূমিজ ডাঙৰীয়া সঞ্জয় কিষাণ ডাঙৰীয়া বিমল বৰা ডাঙৰীয়া মামুন ইমদাদুল হক চৌধুৰী ডাঙৰীয়া ৰকিবুল হুছেইন ডাঙৰীয়া আৰু আজি কমলাক্ষদেৱ পুৰ্কায় ৰণোজ পেগু ৰূপক শৰ্মা গুৰুজ্যোতি দাস আদি কৰি চক্ৰধৰ গগৈ আদি কৰি বাইছজন বাইছগৰাকী ব্যক্তি ঋতুপৰ্ণ বৰুৱা ডাঙৰীয়াকে আদি কৰি বাইছগৰাকী সন্মানীয় ব্যক্তিয়ে এই বাজেট বক্তৃতাত অংশগ্ৰহণ কৰিলে মই আটাইকে বিত্ত বিভাগৰ হৈ অসম চৰকাৰৰ হৈ ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ অধ্যক্ষ মহোদয় প্ৰথম কথা গোটেই বাজেট বক্তৃতাটোত যিখিনি বিতৰ্কত অংশগ্ৰহণ কৰিলে তাত বহুকেইজনে হয়তো সেইখিনিও পঢ়াৰ হয়তো কষ্ট কৰা নাই আৰু কোনোবাই যদি পঢ়িছেও ৰাজনৈতিক কাৰণত সেইখিনি ইগন'ৰ কৰাৰ বাবে সিদ্ধান্ত লৈছে আজি প্ৰথমতে এটা কথা কোৱা হয় যে বিজেপি চৰকাৰে বাজেট দাখিল কৰিলে বাজেটৰ কেইটা প্ৰতিশ্ৰুতি ৰক্ষা কৰিলে অধ্যক্ষ মহোদয় এটা কথা এই সন্মানীয় সদনে স্বীকাৰ কৰিব লাগিব যে বাজেট দাখিল কৰাৰ পিছত বাজেটৰ কি হয় সেই বিষয়ে বিধানসভাত মাৰ্চ মাহ শেষ হৈ যোৱাৰ পিছত আজিলৈকে কোনেও আহি সদনক ৰিপ'ৰ্টিং কৰা নাছিলে প্ৰথমবাৰ আমি আৰম্ভ কৰিছিলোঁ যে বাজেটখনত উল্লেখ কৰা দিশবিলাক আমি কিমান ৰূপায়ণ কৰিলোঁ বা কিমান ৰূপায়ণ কৰিব নোৱাৰিলোঁ সদনত যেতিয়া আমি জুন জুলাই মাহত এই প্ৰতিবেদনখন দিওঁ তেতিয়া বিৰোধী পক্ষৰ সদস্যসকলে যিকেইটা সমালোচনা কৰে যে এইটো আঁচনি হোৱা নাই এইটো আঁচনি হোৱা নাই আমি যেতিয়া তাক তথ্যৰে প্ৰত্যুত্তৰ দিওঁ তাৰপিছত আৰু কোনেও নকয় যে এইটো মই ভুল কৈছোঁ বুলি অৰ্থাৎ এটা বা দুটা আঁচনিক বাদ দি দুই হাজাৰ ষোল্ল সোতৰ চনৰ পৰা আজিলৈকে মই দাখিল কৰা এই বাজেটৰ ৰূপায়ণৰ যিটো নাম্বাৰ যদি আমি মিজাৰ কৰোঁ ইট ইজ ম'ৰ দেন এইটি পাৰ্চেণ্ট যদি কোনোবা সদস্যই মোক আজিও কয় যে আপুনি এই আঁচনিটো ঘোষণা কৰিছিল এই আঁচনিটো ৰূপায়ণ হোৱা নাই আমাৰ হাতত এটা বছৰ আছে আমি সেইখিনি ৰূপায়ণ কৰাৰ বাবে যত্ন কৰিম কিন্তু গোটেইকেইজনৰ বক্তব্যত মই দেখিছোঁ বাজেট দিলে কি হ'ব যদি ইমপ্লিমেণ্টে নহয় এইটো এটা কয় জেনেৰিক ষ্টেটমেণ্ট বুলি কিন্তু অমুকটো কৈছিলে যে এক হেজাৰ কাঠৰ দলং পকীকৰণ কৰিম বুলি কৈছিল কৰিল নে নাই দিব্যাংগ ব্যক্তিক পেঞ্চন দিম বুলি কৈছিল দিলে নে নাই কুশল কোঁৱৰ বৃদ্ধ পেঞ্চন আঁচনি কৰিম বুলি কৈছিল কৰিল নে নাই কনকলতা মহিলা সবলীকৰণ আঁচনি কৰিম বুলি কৈছিল কৰিল নে নাই এম এল এ চিগনেচাৰ স্কীম দিম বুলি কৈছিল দিলে নে নাই অসম দৰ্শন কৰিম বুলি কৈছিল কৰিল নে নাই গুৱাহাটী মেডিকেল কলেজক এশ কোটি দিম বুলি কৈছিল দিলে নে নাই এই প্ৰশ্ন কিন্তু কোনেও প্ৰশ্নও নকৰে উত্তৰো নিবিচাৰে উল্লেখো নকৰে খালী কৈ থাকে এনে আৰু বাজেট দিলেই হ'বনে আমি এইখন সদনে তেনেকুৱা কথা নিবিচাৰোঁ আমি বিচাৰোঁ যে স্পেচিফিক প্ৰশ্ন সোধক আপোনালোকৰ অধিকাৰ আছে আজিও মই শিক্ষা বিভাগৰ বিশটা কুৱেশ্যন ৰিপ্লাই দিলোঁ স্বাস্থ্য বিভাগৰ দিলোঁ কোনো এটাটো অহা নাই যে আপোনালোকে বিনামূলীয়া টেক্সটবুক কৈছিল দিলে নে নাই আপোনালোকে ফ্ৰী এডমিশ্যন দিম বুলি কৈছিল দিলে নে নাই টি গাৰ্ডেনত আপোনালোকে বিনা পইচাত চাউল দিম বুলি কৈছিল দিলে নে নাই অটল অমৃত অভিযান কৰিম বুলি কৈছিল কৰিলে নে নাই আপোনালোকে চৰকাৰে কৈছিল বিনামূলীয়া কিডনী ডায়েলিচিছ কৰিম কৰিলে নে নাই বিনামূলীয়া চিটি স্কেন কৰিম কৰিলে নে নে নাই বিনামূলীয়া ব্লাড টেষ্ট কৰিম কৰিলে নে নাই এক হাজাৰ মন্দিৰত বা মছজিদত বা দৰগাহত টকা দিম বুলি কৈছিল দিলে নে নাই অসম মালা কৰিম বুলি কৈছিল কৰিলে নে নাই বিৰোধী পক্ষইতো এটাও এইবিলাক প্ৰশ্ন কৰা নাই তাৰমানে মই ধৰি ল'ব লাগিব যে বিৰোধী পক্ষই কয় যে এইবিলাক প্ৰশ্ন নকৰোঁ মিছা মিছি খুজি কিল খাব দৰকাৰ নাই গতিকে এই প্ৰশ্ন নকৰাই ভাল তাৰমানে চিধা চিধি এখন বা দুখন আঁচনিক বাদ দি বিৰোধী পক্ষৰ মনত সংশয় নাই কোন বিত্তমন্ত্ৰী আছে আজি ৰকিবুল হুছেইন ডাঙৰীয়াই কলে যে মানুহৰ অহংকাৰ হব নাপায় সঁচা কথা ইয়াতকৈ আৰু ডাঙৰ কথা কি হব পাৰে কিন্তু অহংকাৰী মানুহ আহি কব নেকি যে মই স্বয়ং আঁচনিখন ঘোষণা কৰিছিলো মই কৰিব নোৱাৰিলো বিনম্ৰতাৰে সৈতে কৈছো মইতো বাজেটত লিখিছো যে দুই হাজাৰ ষোল্ল সোতৰ চনত মই এই হাউচত কৈছিলোঁ যে স্বয়ং আঁচনিখন মই কৰিম ইয়াত এতিয়া মই আহি ক'লোঁ যে মই কৰিব নোৱাৰিলোঁ এইটো কি অহংকাৰীৰ চিন নেকি দুই হাজাৰ ওঠৰ ঊনৈছত মই কৈছিলোঁ যে গুণোৎসৱৰ পিছত যিমানখিনি স্কুলত আমি ডেফিচিয়েঞ্চি দেখিলোঁ সেইখিনি পূৰণ কৰিম যোৱা এটা বছৰ আমি কৰিব নোৱাৰিলোঁ বাজেটত মই ক'লোঁ বিনম্ৰতাৰে সৈতে যে এই দুটা আঁচনি আমি কৰিব পৰা নাই অহংকাৰী মানুহেতো এইটো কথা নহয় অহংকাৰী মানুহে যুক্তি দি বুজাব যে এইটো মই কৰিছোঁ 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 কিন্তু আজি আমাৰ কথা বতৰা আচাৰ ব্যৱহাৰত কবাত যদি অলপ অহংকাৰৰ গুণ আছে মই পৰমাত্মাৰ ওচৰত বিনম্ৰতাৰে ক্ষমা খুজিম যে ভগৱান জীৱনৰ শেষ দিনটোলৈকে অহংকাৰ নিদিবা যদি কোনোবা সদস্যই কয় যে মোৰ কাপোৰত অহংকাৰে দেখা দিছে মোৰ কথা বতৰাত অহংকাৰে দেখা দিছে আমি কাৰেক্ট কৰি ল'ম কিন্তু বিজেপি দল যদি নিৰ্বাচনত জিকে সেইটো মোৰ অহংকাৰ নহয় সেইটো অসমৰ ৰাইজৰ অহংকাৰ যে আমি বিজেপিক জিকাইছো সেই অহংকাৰটো মোৰ বুলি ক'ব নালাগে সেই অহংকাৰটো অসমৰ ৰাইজৰ অসমৰ ৰাইজে কাক ইলেকশ্যনত জিকাব নি জিকিব জিকাৰ পিছত যদি মই কওঁ যে বিজেপিয়ে নখন চিট লোকসভাত পালে বুলি সেইটোতো মোৰ অহংকাৰ হ'ব নোৱাৰে সেইটো ফেক্সুৱেল কথা যে হয় নটা আমি পাইছো সেইটোতো কোনো অহংকাৰ হ'ব নোৱাৰে কিন্তু মই যদি কওঁ মই দহটা পাইছো সেইটো মোৰ অহংকাৰ হ'ব নটা নটাই পোৱা বুলি কৈছো ন দশমিক এক বুলিটো কোৱা নাই গতিকে যদি ক'ৰবাত অহংকাৰ আমাক দেখিছে আমি সেই অহংকাৰখিনি দূৰ কৰি ল'ম কাৰণ অহংকাৰ থকাটো অনুচিত অধ্যক্ষ মহোদয় ইয়াতে কংগ্ৰেছ দলৰ কাম কাজ কি ধৰণে আছিল কেনেকুৱা আছিল তাক তুলনা কৰা উচিতো নহয় কাৰণ হৈ গ'ল চৰকাৰ আমি পোন্ধৰ বছৰ তেওঁলোকে চলাইছিল আমি পাঁচ বছৰ চলালোঁ এতিয়া পুৰণা কথা কোৱাৰ প্ৰয়োজনো নাই আৰু পুৰণা কথালৈ ইতিহাস নিৰ্মাণো নহয় কিন্তু সন্মানীয় মুখ্যমন্ত্ৰী প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াৰ দৃষ্টিত হয়তো পৰা নাছিল কেইটামান গুৰুতৰ কথা যিকেইটা কথা অসমৰ ইতিহাসে বাৰে বাৰে প্ৰশ্ন কৰি থাকিব সেই প্ৰশ্নকেইটা হ'ল যে দুই হাজাৰ বাৰ আৰু তেৰ চনত অসমৰ সম্পদৰ যাক গ্ৰ'থ ৰেভিনিউ গ্ৰোথ বুলি কয় সেই ৰেভিনিউ গ্ৰ'থ হৈছিল অনলি টু পাৰ্চেণ্ট আৰু দুই হাজাৰ চৈধ্য পোন্ধৰত অসমৰ ৰেভেনিউ গ্ৰোথ হৈছিল টেক্স গ্ৰোথ নন টেক্স গ্ৰোথ হৈছিল ওৱান পইণ্ট থাৰ্টি নাইন পাৰ্চেণ্ট আৰু দুই হাজাৰ পোন্ধৰ ষোল্ল চনত অসমৰ ৰেভিনিউ গ্ৰ'থ হৈছিল থ্ৰী পাৰ্চেণ্ট তাৰমানে দেশখন আগেই বঢ়া নাছিলে আৰু সেই সময়তে যদি কংগ্ৰেছ দলৰে দিনৰ এটা পৰিসংখ্যা মই কওঁ অহংকাৰ বুলি ক'ব নালাগে দুই হাজাৰ পাঁচ ছয় চনত চাৰি পাঁচ চনত এই অধম বিত্তমন্ত্ৰীৰ ৰাজ্যিক বিত্তমন্ত্ৰীৰ দায়িত্ব আছিল সেই সময়ত অসমৰ গ্ৰোথ আছিল টুৱেণ্টি ফ'ৰ পাৰ্চেণ্ট একেখনে চৰকাৰ চাৰি পাঁচ পাঁচ ছয়ত অসমৰ ৰেভিনিউ গ্ৰোথ আছিল টুৱেণ্টি ফ'ৰ পাৰ্চেণ্ট টুৱেণ্টি ফাইভ পাৰ্চেণ্ট সেই ৰেভিনিউ গ্ৰোথ অসমত নামি আহি ৰাষ্ট্ৰৰ ভিতৰতে সৰ্বনিম্ন দুই হাজাৰ চৈধ্য পোন্ধৰত হ'ল ওৱান পইণ্ট থাৰ্টি নাইন পাৰ্চেণ্ট পঁচিছ শতাংশৰ পৰা যেতিয়া ওৱান পইণ্ট থ্ৰী নাইন পাৰ্চেণ্টলৈকে ৰেভিনিউ গ্ৰথ নামি যায় সেই সময়ত কোনোবা ব্যক্তিয়ে যদি কয় যে বিজেপি দলে একোৱেই কৰা নাই আমিয়েই চব কৰিছিলোঁ অধ্যক্ষ মহোদয় মই ভাবোঁ যে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াক কোনোবাই সাংঘাটিকভাৱে কথাবোৰ তেওঁৰ পৰা লুকুৱাইছিলে তেওঁ গম পোৱা নাছিলে নহ'লে এখন ৰাজ্যৰ যদি টেক্স ওৱান পইণ্ট থ্ৰী পাৰ্চেণ্টহে এটা বছৰত গ্ৰোথ হয় তাৰ পিছত সেই কোনো ব্যক্তিয়ে শাসনত থকাৰ অধিকাৰ হেৰুৱাই পেলাই কাৰণ একো নকৰি ঘৰত শুই থাকিলেও এক পাৰ্চেণ্ট গ্ৰোথ হয় একো নকৰি শুই থাকিলেও দুই পাৰ্চেণ্ট গ্ৰোথ হয় তাৰমানে আমি কিবা কৰিছিলোঁ যাতে গ্ৰোথটো নিগেটিভ হয় আৰু কিবা কৰাটোকে কয় ব্যক্তি জীৱনৰ সততা কি কাম আমি কৰিছিলো য'ৰ পৰা পঁচিছ পাৰ্চেণ্টৰ পৰা গ্ৰথ হাৰি ওৱান পইণ্ট থ্ৰী নাইন পাৰ্চেণ্ট হ'ল এতিয়া মোক কোনোবাই ক'ব অহংকাৰ হোৱা বুলি কিন্তু মই বিনম্ৰতাৰে সৈতে কওঁ সেই বিজেপি চৰকাৰখনৰ দিনত এতিয়ালৈকে আমি টেক্সৰ গ্ৰোথ থাৰ্টি ফাইভ পাৰ্চেণ্ট যোৱা চাৰি বছৰ এতিয়া এইটো মোৰ অহংকাৰ হ'ব নেকি এইটোতো মোৰ এচিভমেণ্ট নহয় এইটো অসমৰ ৰাইজৰ এচিভমেণ্ট এক দশমিক পঁয়ত্ৰিছৰ পৰা যদি কোনোবা এখন ৰাজ্যৰ ইণ্টাৰ্নেল ৰেভিনিউ গ্ৰ'থ থাৰ্টি ফাইভ পাৰ্চেণ্টলৈকে আগবাঢ়ি যায় আৰু সেই কথাটো যদি মই বাজেটত কওঁ সেইটো মোৰ অহংকাৰ নেকি সেইটোতো মোৰ কৃতিত্ব নহয় অসমৰ ৰাইজৰ কৃতিত্ব আজি হোৱাইট পেপাৰ আমি যিখন দিছিলোঁ সেই হোৱাইট পেপাৰখন আপোনালোকে চালে দেখা পাব যে এখনো মদৰ দীকণ দিয়া নাই এখনো নতুনকৈ এখন বুলি কওঁতে ক'ৰবাত দুখন তিনিখন হ'ব পাৰে লিটাৰে ল'ব নালাগে কিন্তু বিয়ৰ দোকান দিয়া নাই মদৰ লাইচেঞ্চ দিয়া নাই ক'তো আমি মদৰ মহল চলোৱা নাই যদি বছৰে বছৰে এক্সাইজ ৰেভিনিউ যদি বিশ শতাংশত গ্ৰ' কৰে তাৰমানে এইটো ব্যক্তি জীৱনৰ সততা নহ'ব নেকি বিশ শতাংশ চিন্তা কৰক যি সময়ত কংগ্ৰেছ চৰকাৰ এৰি থৈ গৈছিল অসমৰ চেল এক্সাইজ ৰেভিনিউ আছিল আঠশ কোটি আজি দুহেজাৰ কোটি হ'লগৈ টু থাউজেণ্ড ক্ৰ'ৰ্ছ এই বাৰশ কোটি টকা ব্যক্তি জীৱনৰ সততা নহ'লে ক'ৰ পৰা আহিব আমিতো এটাও এক্সাইজ ৰেভিনিউ বঢ়োৱা নাই মই ভাবোঁ কেতিয়াবা কংগ্ৰেছ বিধায়িনী দলত মই পৰামৰ্শ দিয়াৰ মোৰ ধৃষ্টতাও নাই দিয়া উচিতো নহয় কেতিয়াবা আপোনালোকে বিচাৰ কৰিলে ভাল হ'ব যে কিয় দুই হাজাৰ বাৰ তেৰ চনত গ্ৰথ দুই পাৰ্চেণ্ট হৈছিল পোন্ধৰ চনত ডেৰ পাৰ্চেণ্ট হৈছিলে আৰু পোন্ধৰ ষোল্ল চনত তিনি পাৰ্চেণ্ট হৈছিল কি ঘটনা ঘটিছিলে ৰকিবুল হুছেইন ডাঙৰীয়াই কৈছে যে আমিও বহুত লোভনীয় আঁচনি দিছিলো কিন্তু আমি নিজিকিলো আপোনালোকে জিকিব বুলি নাভাবিব হয় লোভনীয় আঁচনিৰে মানুহ নিজিকে ব্যক্তি জীৱনৰ সততা মানুহে চাই এখন ৰাজ্যত যেতিয়া কোনোবা চৰকাৰৰ দিনত ডৰ পাৰ্চেণ্টলৈকে টেক্স নামি যায় সেইখন চৰকাৰক ৰাজ্যৰ জনসাধাৰণে পানিচমেণ্ট দিবই সেইটো হৈছে ফাণ্ডামেণ্টেল কথা অধ্যক্ষ মহোদয় ইয়াতে কেইটামান কথা ইতিহাসে চাব আৰু ইতিহাসৰ কাৰণে আমি কাম কৰোঁ মই বিশ্বাস কৰোঁ যে জীৱনত কাৰ কিমান দিন লিখা থাকে কোনেও নাজানে প্ৰজ নতুন প্ৰজন্মই চাই আচৰিত হ'ব আৰু মই ভাবোঁ যে আপোনালোকে এই হাউচৰ সদস্য হিচাপে দল চলি থাকিব দল আহিব দল যাব চলি থাকিব এতিয়া কৈছে কংগ্ৰেছে বনোৱা কলেজত মই পঢ়িছিলোঁ মই কটন কলেজত পঢ়িছিলোঁ মোৰ কলেজখন কংগ্ৰেছে বনোৱা নাছিলে মই কামৰূপ একাডেমীত পঢ়িছিলোঁ মোৰ স্কুলখনো কংগ্ৰেছে বনোৱা নাছিলে গতিকে আমাৰ মাজত এনেকুৱা ক'ব নালাগে এশ বছৰ পুৰণা কলেজবিলাক বনাব ক'ত কংগ্ৰেছৰ চৰকাৰ আছিলে ছুইপিং ষ্টেটমেণ্ট ঠিক নহয় কিন্তু

মই বুজি নাপাওঁ যেনে খৰচ কৰিব পৰা নাই এইটো কোনোবা ৰিজাৰ্ভ বেংকৰ ডাটা নে কৰ কংগ্ৰেছৰ দিনত খৰচ হৈছিল থাৰ্টি ছিক্স থাউজেণ্ড ক্ৰ'ৰ এনুৱেলী এভাৰেজ মই কৈছোঁ পাঁচ বছৰত শেষৰ ফালেতো একেবাৰে বেয়া হৈ গৈছিলে আৰু আমাৰ দিনত খৰচ হৈ আছে ছিক্সটি ফাইভ থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড টুৱেণ্টি থাউজেণ্ড ক্ৰ'ৰ এনুৱেলী এতিয়া যদি হাণ্ড্ৰেড পাৰ্চেণ্ট খৰচ ইনক্ৰিজ কৰিছোঁ ফাইভ ইয়াৰ্ছ মেইনটেইন কৰিছোঁ এতিয়া কোনটো অপৰাধৰ আমি শাস্তি পাব লাগে ক'ত থাৰ্টি ফাইভ থাউজেণ্ড ক'ৰ্চ আৰু ক'ত ছিক্সটি ফাইভ থাউজেণ্ড কৰ্চ এনুৱেলী এতিয়া হয়তো আপোনালোকে কোনোবাই ক'ব পাৰে যে এইটোতো এনেকৈ আছে আৰু হিমন্ত বিশ্ব শৰ্মাই ডাটা বনোৱাটো ষ্টাত অমুক তমুক দুই হাজাৰ এঘাৰ বাৰত খৰচ কৰিছিল ত্ৰিছ হাজাৰ দুই হাজাৰ বাৰ তেৰ খৰচ কৰিছিল তেত্ৰিছ হাজাৰ দুই হাজাৰ তেৰ চৈধ্যত খৰচ কৰিছিল সাতত্ৰিছ হাজাৰ দুই হাজাৰ চৈধ্য পোন্ধৰত খৰচ কৰিছিল ছিয়াল্লিছ হাজাৰ আৰু দুই হাজাৰ পোন্ধৰ ষোল্লত খৰচ কৰিছিল ছয়ত্ৰিছ হাজাৰ এইটো এভাৰেজ যদি আমি ওলাওঁ আমি পাওঁ থাৰ্টি ছিক্স থাউজেণ্ড কৰোঁ আৰু আমি বছৰত কিমান খৰচ কৰি আছো দুই হাজাৰ ষোল্ল সোতৰত ফিফটি ছেভেন থাউজেণ্ড দুই হাজাৰ সোতৰ ওঠৰত ছিক্সটি ফাইভ থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড থাৰ্টি ছিক্স দুই হাজাৰ ওঠৰ ঊনৈছত ছেভেনটি থ্ৰী থাউজেণ্ড ওৱান হাণ্ড্ৰেড নাইনটিন আৰু এই বছৰ কাছাকাছি আশী হাজাৰৰ ওচৰত যাওঁ এতিয়া এতিয়া সেই কথাটো এইখিনি কথা কোৱাটো অহংকাৰ হ'ব নেকি যে আপোনালোকৰ দিনত এভাৰেজ ছয়ত্ৰিছ হাজাৰ কোটি টকা খৰচ হৈছিল আমাৰ দিনত আমি অসমৰ ৰাইজৰ কাৰণে এভাৰেজ সাতষট্টি পঁয়ষষ্ঠি হাজাৰ তিনিশ বিছ কোটি টকা এট দ্য ৰেট অফ ছিক্সটি এইট পাৰ্চেণ্ট আমি খৰচ কৰি আছো এতিয়া এই কথাবিলাকতো ডাটা হয় এই কথাবিলাকতো অহা এ জি ৰিপৰ্টটো আহিব আপোনালোকে চাব পাৰিব ইউটিলাইজেশ্যন চাৰ্টিফিকেটৰ ক্ষেত্ৰত আমি বেয়া আছিলোঁ ষোল্ল সোতৰত যোৱাবাৰ বিৰোধী দলপতিগৰাকীয়ে আমাক ইয়াত সমালোচনা কৰিছিল আই টুক ডেট ক্ৰিটিচিজিম ইন এ পজিটিভে মই ক'লো যে মই হাউচত আহিম ষোল্ল সোতৰৰ ইউটিলাইজেশ্যন ষোল্লশ পেণ্ডিঙৰ পৰা মই বত্ৰিছলৈকে নমাই দিলোঁ অনলি থাৰ্টি টু কেতিয়াবা অসমৰ ইতিহাসতো হোৱা নাই এই বছৰ এ জি ৰিপৰ্টত পাব সাতশ পেণ্ডিং কিন্তু একত্ৰিছ মাৰ্চত মই হাউচত ষ্টেটমেণ্ট দিম ছিংগল ডিজিটলৈকে নামাম বাৰ তেৰ পোন্ধৰ বিছত থাকিম তাৰমানে ইউটিলাইজেশ্যন চাৰ্টিফিকেটো আমি দিছোঁ ব্যক্তি জীৱনৰ সততা নহ'লেতো ইউটিলাইজেশ্যন চাৰ্টিফিকেট আহিব নোৱাৰে চিণ্ডিকেট হ'লেতো বিছ পাৰ্চেণ্ট টেক্সৰ গ্ৰোথ হ'ব নোৱাৰে এতিয়া আপুনি সিদ্ধান্ত ক এক পাৰ্চেণ্ট টেক্সৰ গ্ৰোথ হ'লে চিণ্ডিকেট হ'ব নে ছয়ত্ৰিছ পাৰ্চেণ্ট টেক্সৰ গ্ৰোথ হ'লে চিণ্ডিকেট হ'ব কোনটোত চিণ্ডিকেট হ'ব ক'বতো পাৰিয়েই চিণ্ডিকেট হৈছে এতিয়া হিমন্ত বিশ্ব শৰ্মাক বেয়া পায় সৰ্বানন্দ সোণোৱালক বেয়া পায় কয় এই ক'তো হোৱা নাই সেইটো এটা জেনেৰিক ষ্টেটমেণ্ট কিন্তু কি হোৱা নাই বুলি প্ৰশ্ন কৰিলে উত্তৰ নাই এতিয়া ইয়াত প্ৰশ্নটো হৈছে যে আমি বেনিফিচিয়েৰী বনাইছোঁ সেইটো এটা অভিযোগ হ'ব পাৰে নেকি বেনিফিচিয়াৰী কাক বনাইছোঁ আপোনাৰ ভাই আপোনাৰ মা আজি যদি টি গাৰ্ডেনৰ এজন শ্ৰমিকে বছৰত যদি তিনি হাজাৰ টকা বেংক একাউণ্টত পাই যাতে জীয়াই থাকে সেই শ্ৰমিকজনৰ ঘৰৰ পৰা তিনি হাজাৰ টকাটো লৈ শ্ৰমিকজনে যেতিয়া লৰা ছোৱালীটোক কিবা এটা কিনি দিয়ে তাৰ আনন্দৰ অধিকাৰী এই এশ ছাব্বিশজন বিধায়ক নহয় জানো এইটোত বেয়া পাবলগীয়া কি আছে মই কথাটো বুজি পোৱা নাই আপোনালোকে ক'ব পাৰে যে এইটো কৰক সেইটো কৰক সেইটো কৰক তাৰমানে আৰু কৰিব লাগে তাত আপত্তি নাই কিন্তু কৰাটোত সমালোচনা কৰাৰ ক'ত আছে ইয়াত কৈছে যে আজি আমি প্ৰত্যেক বছৰে দুই লাখ ল'ৰা ছোৱালীক বিনামূলীয়া এডমিশ্যন দিছোঁ আজি আমি প্ৰত্যেক বছৰে এইটলৈকে থকা বিনামূলীয়া কিতাপ নি এইবাৰ পষ্ট গ্ৰেজুৱেশ্যনলৈকে বিনামূলীয়া কিতাপ দিব খুজিছো এইটো কি বেনিফিচিয়েৰী বুলি কয় নেকি এই শব্দটো আপোনালোকে কিয় ব্যৱহাৰ কৰিছে মই ক'ব নোৱাৰোঁ ছাত্ৰজনৰ ভোটেই নাই দিবৰ কাৰণে এইটৰ ছাত্ৰজনৰ ভোট আছে নেকি নাইন টেনৰ ছাত্ৰজনৰ ভোট আছে নেকি ইলেভেন টুৱেলভৰ ছাত্ৰজনৰ ভোট আছে নেকি তাৰমানে বেনিফিচিয়াৰী শব্দটো আমি পজিটিভত ব্যৱহাৰ কৰিছোঁ নে নিগেটিভ ৱৰ্ড দিছোঁ পজিটিভ ৱেড যদি চাই বিজেপি দলে য'ত বেনিফিচিয়াৰী সৃষ্টি কৰিছে তাত হয়তো ভোটেই নাই ভোট নোহোৱা মানুহৰ মাজত আমি বেনিফিচিয়াৰী সৃষ্টি কৰিছোঁ ভোট থকা মানুহৰ মাজত নহয় আজি যদি ক্লাছ নাইন টেনৰ আজি কংগ্ৰেছ দলৰ ইমান টকা পইচা দেশৰ প্ৰধানমন্ত্ৰী আছিলে এইটলৈকে বিনামূলীয়া কিতাপ আছিল নাইন টেনলৈকে বঢ়াই থ'ব লাগিছিল ইলেভেন টুৱেল্ভলৈকে বঢ়াই থ'ব লাগিছিল কিন্তু আমাৰ আঁচনিবিলাক কি আছিলে যে আঁঠুৱা দিয়ক কম্বল দিয়ক আমি কৈছোঁ নহয় দুখীয়া মানুহৰ জীৱনত আমি নিৰ্ণয় কৰিব নালাগে তেওঁলোকক কি লাগে প্ৰথম দিনাৰ পৰা আমি কনচিষ্টেণ্ট আছোঁ যে আমি নিৰ্ণয় কৰিব নালাগে আমি কি দিম দুখীয়া মানুহক আমি এম্পাৱাৰ কৰিব লাগে তেওঁলোকে সিদ্ধান্ত ল'ব তেওঁলোকে কি কিনিব আজি টি গাৰ্ডেনৰ মানুহজনৰ ফেমিলিটোৰ হাতত আমি তিনি হাজাৰ টকা গতাই দিছোঁ তেওঁ আঁঠুৱা কিনক কম্বল কিনক এইটো তেওঁৰ কথা আমি তেওঁক বুজোৱা নাই যে তুমি আঁঠুৱা কিন আজি ব্যক্তি জীৱনৰ সততা নহ'লে মই কি কৰিলোহেঁতেন যে টিউব টি গাৰ্ডেনৰ এমপ্লয়ীজনক ক'লোহেঁতেন তোমাক কম্বল দিয়া হ'ব তোমাক আঠুৱা দিয়া হ'ব তোমাক টৰ্চ লাইট দিয়া হ'ব তোমাক ছাতি দিয়া হ'ব আজি কোনখন মই নাভাবো যে অসমত যোৱা পোন্ধৰ বছৰত কোনখন চৰকাৰ হ'ল যাৰ বিত্তমন্ত্ৰী মুখ্যমন্ত্ৰীয়ে কৈছে যে আমি কিনা বেচা নকৰো টেণ্ডাৰ নকৰো বস্তু নিকিনো আমি মানুহৰ হাতত টকা তুলি দিওঁ এইটো কাৰণে আপোনালোকে আমাক কি সমালোচনা কৰিব নেকি অঁ আপুনি আজি ৰূপজ্যোতি কম কুৰ্মী এটা ডিপ্ৰাইভ কমিউনিটিৰ পৰা অহা বহুত কষ্টত থাকে কমিউনিটিটো দুৰ্গাভূমি ডিপ্ৰাইভ কমিউনিটিটোৰ পৰা অহা এতিয়া সেই ডিপ্ৰাইভ ফেমিলিটোৰ কি সিদ্ধান্ত লোৱাৰ অধিকাৰ নাই তেওঁক আঁঠুৱাখন লাগিব নে তেওঁক কম্বলখন লাগিব সেই সিদ্ধান্তটো কোনে ল'ব মুখ্যমন্ত্ৰীয়ে ল'ব বিত্তমন্ত্ৰীয়ে ল'ব আমি ধৰি ললোঁ যে মেলেৰিয়া অমুকত হ'ব মহে কামুৰিব আমি আঁঠুৱাখন দিম ভাল কথা আঁঠুৱাখন লাগে কিন্তু মানুহজনৰ কি সিদ্ধান্ত লোৱাৰ অধিকাৰ নাই মানুহজনে সিদ্ধান্ত ল'ব যে মোক মহে কামুৰিব মোক আঁঠুৱা এখন লাগে দোকানত গৈ আঁঠুৱা এখন মই কিনিম আমি কিনা বেচাবিলাক অসমত নোহোৱা কৰি দিলোঁ আজি আপোনালোকে চিন্তা কৰকচোন এইখন বিধানসভাত অলমষ্ট ফাইভ ইয়েৰ্ছ আপোনালোকে পাৰ কৰিলে মই খুব নীৰৱে প্ৰশ্নবোৰ চাই থাকোঁ কোন ঠিকা প্ৰতিষ্ঠানে পাইছে অমুকে অমুক পাৰ্চেণ্ট কমিশ্যন পাইছে এই প্ৰশ্নবিলাকতো এইখন হাউচৰ পৰা নোহোৱা হৈ গ'ল কংগ্ৰেছৰ দিনৰ যদি প্ৰশ্ন সোধে সমাজ সেৱা বিভাগে উত্তৰ দি থাকিব লাগে বাল্টিঙৰ দাম ইমান চাইকেলৰ দাম ইমান অমুকৰ দাম ইমান আজিতো এই প্ৰশ্নবিলাকে নোহোৱা হৈ গ'ল কিয় আমি কেছ ট্ৰান্সফাৰ কৰিছোঁ বেনিফিচিয়াৰী ট্ৰাঞ্চফাৰ কৰিছোঁ বেনিফিটটো আমি বেনিফিচিয়াৰীক দিছো আৰু মই ভাবো যে এই সিদ্ধান্তবিলাকৰ কাৰণে আজি কি হৈছে আপোনালোকক মই অলপ ডেফিছো কেনেকৈ আজি আমাৰ ছয়ত্ৰিছ পাৰ্চেণ্ট টেক্স গ্ৰোথ হৈছে কেনেকৈ সোতৰ পাৰ্চেণ্ট টেক্স গ্ৰোথ হৈছে বেলেগ কথা একো নাই ইট ইজ এ চিম্পল ইকনমি তৰুণ গগৈ ডাঙৰীয়াই যোৱাকালি বাৰে বাৰে পাৰ্চেজিং পাৱাৰৰ কথা কৈছে আমি সেই কামটোৱে কৰি আছো উই আৰ ট্ৰাইং টু ক্ৰিয়েট এ পাৰ্চেজিং পাৱাৰ এট দ্য বটম অফ দ্য ইকনমি যে ইকনমিটোৰ তলত ক্ৰয় ক্ষমতা বাঢ়ক আঁঠুৱা এখন আমি যেতিয়া টেণ্ডাৰ লৈ কিনো তেতিয়া কোনোবা এজন মানুহে টেণ্ডাৰ দিলে টেণ্ডাৰত তেওঁ এল ওৱান হ'ল আমি নিয়মত দিছোঁ কাকো কৰাপশ্যন কৰা নাই আঁঠুৱাখনৰ দাম হ'ল তিনিশ টকা আমি তেওঁ টেণ্ডাৰ মাৰিলে দুশ নব্বৈ টকা তেওঁ ক'ত কৰিলে আমি দুশ নব্বৈ টকা দি দিলোঁ দুশ নব্বৈ টকা তেওঁ চৰকাৰৰ পালে আঁঠুৱাখন বনাই আছে পাঞ্জাৱত পাঞ্জাৱত তেওঁ অৰ্ডাৰ দিলে পাঞ্জাৱৰ পৰা আঁঠুৱাখন কিনি আনি তেওঁ আমাৰ চৰকাৰক দিলে আৰু চৰকাৰে বেনিফিচিয়াৰী মিটিং পাতি ধুনীয়াকৈ দি দিলে এতিয়া আপোনালোকে চাওক এই যে আঁঠুৱাৰ নামত মই তিনিশ টকা পে'মেণ্ট কৰিলোঁ থ্ৰী হাণ্ড্ৰেড ক্ৰ'ৰ্চ এই থ্ৰী হাণ্ড্ৰেড ক'ৰ ছাপ্লাইজনে আঁঠুৱাখন ক'ৰ পৰা কিনিলে পাঞ্জাৱৰ পৰা কিনিলে গতিকে ইকনমিটোত এইটিন পাৰ্চেণ্ট জি এছ টি কোনে পালে পাঞ্জাৱ চৰকাৰে পালে তাতে এমপ্লয়মেণ্ট কোনে পালে পাঞ্জাৱৰ মানুহে পালে এতিয়া এই ইকনমিটোকে আমি কি কৰিছোঁ যে আমি তিনি হাজাৰ তিনিশ কোটি টকাটো গাঁৱৰ মানুহৰ মাজত বিলাই দিছোঁ আঠুৱাখন গাঁৱৰ মানুহে ৰিটেইলাৰজনৰ পৰা কিনিছে তাৰমানে ৰিটেইলাৰ দোকানবিলাক চলিলে তাৰ পৰা মই এইটিন পাৰ্চেণ্ট জি এছ টি পালোঁ ডিষ্ট্ৰিবিউটৰৰ পৰা ল'লে ডিষ্ট্ৰিবিউটৰে মোক এইটিন পাৰ্চেণ্ট জি এছ টি দিলে আৰু ডিষ্ট্ৰিবিউটৰে মেনুফেকচাৰিং জনৰ পৰা ল'লে তাৰমানে বটম অব দ্য ইকনমি ৰিটেইলাৰৰ মাজত ইকনমিটো জেনেৰেট হৈ থাকিলে ডিষ্ট্ৰিবিউটৰৰ মাজত ইকনমিটো জেনেৰেট হৈ থাকিলে তিনিশ কোটি টকাৰ ডেৰশ কোটি অসমত থাকি গ'ল ডেৰশ কোটিহে বাহিৰত গ'ল এই যে ছিক্সটি চেভেন থাউজেণ্ড আমি এনুৱেলী খৰচ কৰি আছো কিনা বেচা নকৰি ডি বিটি কৰি থকাৰ কাৰণে ইকনমিটো আমাৰ হাতত থাকি গৈছে আজি দিব্যাং ব্যক্তি এজনক আমি এক এক হাজাৰ কৰি মাহত দিছোঁ ডেৰশ কোটি টকা বছৰত দিছোঁ দিব্যাং ব্যক্তিজনক আপুনি লাখুটীয়াডালো কিনি দিব পাৰে টকাওটোও দিব পাৰোঁ লাখুটিডাল যদি কিনি দিওঁ লাখুটিডাল বনি আহিবই মুম্বাইৰ পৰা গোটেই টকাটো গুচি গ'ল মুম্বাই এতিয়া ডেৰশ কোটি টকা দিব্যাংগ ব্যক্তিজনক দিয়াৰ কাৰণে তেওঁ গাঁৱৰ কাষৰ দোকানখনৰ পৰা কিনিলে তেওঁৰ এটা প্ৰফিট মাৰ্জিন হ'ল হলচেলাৰজনে বস্তুটো লৈ গ'ল হলচেলাৰজনৰ পৰা বাহিৰৰ কোম্পেনী অৰ্ডাৰ পালে তাৰমানে ডেৰশ কোটিৰ এটলিষ্ট পঁয়সত্তৰ কোটি অসমত থাকি গ'ল আৰু এই ধৰণৰ আমি কাম কৰাৰ কাৰণে একে কামেই কৰিছোঁ কংগ্ৰেছ আৰু আমি বেলেগ কাম কৰা নাই কংগ্ৰেছৰ ৰকিবুল হুছেইন ডাঙৰীয়াই পৰহি বৰ ভাল কথা কৈ আছিল যে আপোনালোকে ভুল নকৰিব দে আমিও এইবোৰ আঁচনি দিছিলো কিন্তু আঁচনিবিলাকৰ লগত পাৰ্চেছ কম্পনেণ্ট এটা আছিলে গাঁৱৰ মানুহে বস্তুটো দেখে যে অকণ বৰা ডাঙৰীয়া ডিপাৰ্টমেণ্ট বাল্টিং দিলে পেপাৰত দুদিন পিছত গম পালে বাল্টিংটোৰ দাম তিনিশ টকা আৰে মইতো গাঁৱত বিশ টকাত বাল্টিং পাওঁ এইটো তিনিশ টকাত কিয় ললে নহ'ব পাৰে অভিযোগটো মিছা কিন্তু গাঁৱৰ মানুহজনৰ মাজত গণ্ডগোল হৈ গ'ল সেইকাৰণে ভোটটো নপৰে মইও ৰিচাৰ্ছ কৰিছোঁ ৰকিবুল হুছেইন ডাঙৰীয়া বক্তব্যটো যোৱাকালি ৰাতি মই ৰিচাৰ্ছ কৰিছোঁ কাৰণ মই ভুল হ'ব খোজা নাই বিজেপি আকৌ আহিব লাগিব প্ৰত্যেকটা কথাৰ মই ভুল শুধৰণি লৈছোঁ যে আজি যেতিয়া একে আঁচনি কৰিছোঁ আমি কৈছো আমি টকাটো দি দিম আৰু কংগ্ৰেছ চৰকাৰ দিনত কৈছিল যে আমি বাল্টিংটো দি দিম দুখীয়াজনক বাল্টিঙো লাগে টকাও লাগে কিন্তু বাল্টিংটো দিলে বিতৰ্ক হ'ব টকাটো দিলে বিতৰ্ক নহয় আৰু টকাটো দিলে ৰিটেইলাৰ আৰু হ'লছেলাৰজন চলি থাকিব এইটোৱে হৈছে চিফটিং অফ ইকনমি আমি যিটো কৰিছোঁ অধ্যক্ষ মহোদয় অসমখনৰ ভৱিষ্যত আমি ভাল কৰিব খোজোঁ প্ৰত্যেকটো আঁচনি আমি কি আঁচনি লৈছোঁ অধ্যক্ষ মহোদয় আপোনালোকে যে আমাক ক'লে বেনিফিচিয়াৰী সৃষ্টি কৰিব খুজিছোঁ ক'ৰবাত যদি মোৰ ভুল হৈছে মই নাজানো ইয়াত আমি কি বেনিফিচিয়াৰী সৃষ্টি কৰিব খুজিছোঁ আজি আমি প্ৰথম আঁচনিটো দিছোঁ যে ঊনাপঞ্চাছ লাখ লোকক আমি চাউল বিনামূলীয়া দিম সেইটোতো আপোনালোকৰ বেনিফিচিয়াৰী আপোনালোকৰ দিনত চিলেক্ট হৈছিলে গতিকে যদি আপোনালোকে ভাল কৰি চিলেক্ট কৰিছে সেইটোতো আপোনালোকৰ বেনিফিচিয়াৰী মইতো একো বেনিফিচিয়াৰী চিলেক্ট কৰা নাই আপোনালোকে যদি ভাবে যে মই বেনিফিচিয়াৰী হাইজেক কৰিব খুজিছোঁ দেট ইজ এ ডিফাৰেণ্টিং কিন্তু এইটো আপোনালোকৰ বেনিফিচিয়াৰী ইয়াততো আমাৰ একো কৰিবলগীয়া নাই দ্বিতীয় আঁচনি আমি কি দিলো যে আমি কলো যে জ্যোতিষ্মান অসম প্ৰথম আঁচনি দিলোঁ যে নুমলীগড় ৰিফাইনেৰীৰ আমি ষ্টেক কিনিম ইলেকশ্যনৰ বতৰত কোনোবাই ষোল্লশ কোটি টকা খৰচ কৰে নেকি ষোল্লশ কোটি টকা দি বেলেগ বেলেগ বস্তু কিনি ৰাইজৰ মাজত ভোট খুজিব লাগিছিল কিন্তু ইলেকশ্যনৰ পৰা অসমখনৰ কথা চিন্তা কৰাৰ কাৰণে আমি কি কৈছোঁ যে নুমলীগড় ৰিফাইনেৰীৰ আমি ষ্টেক টু টুৱেণ্টি চিক্স পাৰ্চেণ্টলৈকে লৈ যাম যাতে নুমলীগড় ৰিফাইনেৰীৰ ওপৰত প্ৰশ্নবোধক চীন আৰু কেতিয়াও নাথাকে এতিয়া মোক কোনজন সদস্যই ক'ব যে মোৰ ইয়াৰ পৰা কিবা বেনিফিচিয়াৰী আছে বুলি ইয়াত কিবা বেনিফিচিয়াৰী আছে বুলিটো মই নাভাবোঁ তাৰপিছত আমি ক'লো জ্যোতিষ্মান অসম ত্ৰিশ ইউনিটলৈকে আমি ক'লো লাইটৰ পইচা নিদিওঁ ত্ৰিছ ইউনিটৰ লাইট ক'ত আছে কোনে ব্যৱহাৰ কৰে চেঙা বাঘবৰ জনীয়া দুখীয়া মানুহ ক'ত আছে এই ত্ৰিছ ইউনিটলৈকে কোৱা মানুহখিনি ত্ৰিছ ইউনিটলৈকে খৰচ কৰা মানুহখিনি জালুকবাৰী সমষ্টিত এজনো মানুহ নাই যাৰ ত্ৰিছ ইউনিটতকৈ কম খৰচ কৰে ত্ৰিছ ইউনিটতকৈ খৰচ কৰা মানুহখিনি হয় জনজাতীয় বি টি এ ডি অঞ্চলত আছে হয় সংখ্যালঘু লোক ত্ৰিছ ইউনিটতকৈ খৰচ কৰা নহ'লে চাহ বাগিচাৰ লোক ইয়াত ক'ৰ পৰা বেনিফিচিয়াৰী আহিলে দুখীয়া মানুহক তেওঁলোককতো এম এল এজনে গৈ কালি কি ক'ব এই মই ফ্ৰী কৰি দিছোঁ দেই মইতো কথাই পাতিব নোৱাৰিম শ্বেৰমান দাইটো গৈয়ে ক'ব যে এইটো আঁচনি মই আনিছোঁ বুলি ফ্ৰী কৰা এইটো ক'ৰ পৰা মূৰ্গাত বেনিফিচিয়াৰীটো আহিব এইটো হ'ল দৰিদ্ৰ নাৰায়ণৰ সেৱা দুই হাজাৰ ষোল্ল সোতৰ চনত বাজেটখন দিওঁতে আমি কৈছিলোঁ যে আমাৰ লক্ষ্যত দৰিদ্ৰ নাৰায়ণৰ সেৱা আজি আমি কৈছোঁ যে চাহ বাগিচা তিনি হাজাৰ টকাকৈ দিম এইটোতো কণ্টিনিউৱাছ কিম আঢ়ৈ আঢ়ৈ হাজাৰকৈ টকা দি আছোঁ কিহৰ কাৰণে যাতে একাউণ্টখিনি জীয়াই থাকে আমি কৈছোঁ যে ল'ৰা ছোৱালীক মেট্ৰিকত ভাল ৰিজাল্ট কৰিলে আমি দহ হাজাৰ টকা দিম এতিয়া ৰকিবুল হুছেইন ডাঙৰীয়াই কৈছে যে আমি ফিফটি পাৰ্চেণ্ট পোৱা ল'ৰাক আমি কম্পিউটাৰ দিছিলোঁ হয় অস্বীকাৰ কৰাটো নাই কিন্তু আমাৰ দৰ্শনৰ দৃষ্টিভংগীৰ পাৰ্থক্যৰ কাৰণে কম্পিউটাৰটোৰ দাম আঠ হাজাৰ টকা আমি কৈছোঁ আপোনালোকক ফ্ৰী এডমিশ্যন কৰি দিম মেট্ৰিক পাছ কৰা ছেকেণ্ড ডিভিজনৰ ল'ৰা এটাক কম্পিউটাৰত পাব সাত হাজাৰ টকা আৰু ফ্ৰী এডমিশ্যনত পাই বাৰ হাজাৰ টকা কোনে বেছি কৰি আছে পাৰ্থক্য একে আপুনি এটা লেপটপ দিছে লেপটপটোৰ অফিচিয়েল দাম কালি মই এমট্ৰনত চেক কৰিছোঁ সাত আঠ হাজাৰ টকা ডিগ্ৰী ফাৰ্ষ্ট হায়াৰ ছেকেণ্ডাৰী ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰত দুই বছৰ ফ্ৰী এডমিশ্যন হ'লে ট'টেল আউটফ্ল' সেই ল'ৰা ছোৱালীজনীৰ দেউতাকে বচাইছে বিছ হাজাৰ টকা এতিয়া সাত হাজাৰ টকাত যদি মই আই পেডটো কিনি দিলেহেঁতেন এজন কণ্ট্ৰেক্টৰো থাকিলেহেঁতেন ছাপ্লাই হ'লহেঁতেন চাইনাৰ পৰা বস্তুটো আহিলেহেঁতেন ইকনমিটো ক'ৰবাত জেনেৰেট হৈছে এতিয়া আমি কৈছোঁ যে নহয় আপোনালোকে কম্পিউটাৰটো কিনিলে কিনক কথা নাই এডমিশ্যনৰ কাৰণে যিটো টকা ল'ৰা ছোৱালীৰ কাৰণে পকেটত ৰাখিছিল সেই টকাটো দি আপুনি কম্পিউটাৰ কিনি লওক আমি এডমিশ্যনটো ফ্ৰী কৰি দিছোঁ এতিয়া এই হাউচত থকা কোনজন সদস্যই অস্বীকাৰ কৰিব যে এটা এইটো আইপেডটো নকয় টেবলেট এজন হায়াৰ ছেকেণ্ডেৰী পাছ কৰা মেট্ৰিক পাছ কৰা ল'ৰা ছোৱালী এজনীক ফ্ৰী এডমিশ্যনৰ প্ৰয়োজন নে টেবলেট এটাৰ প্ৰয়োজন ডিগ্ৰীত আমি তিনিবাৰ এডমিশ্যনৰ খৰচ আমি লওঁ বাৰ হাজাৰ বাৰ হাজাৰ বাৰ হাজাৰ ছয়ত্ৰিছ হাজাৰ এতিয়া সেই ছয়ত্ৰিছ হাজাৰ টকাৰ লগত টেবলেট এটাৰ তুলনা হ'ব পাৰে নেকি তাৰ লগত কি কৰিছোঁ ছয়ত্ৰিছ হাজাৰ টকাৰ লগত এইবাৰৰ পৰা কৈছোঁ যে মেজ ডিচটোও আমি দিম তাতো আমি ল'লোঁ দহ হাজাৰ টকা ক'লোঁ কিতাপ কিনাৰ খৰচো আমি দিম তাৰমানে এতিয়া যদি ৰকিবুল হুছেইন ডাঙৰীয়াৰ ফৰ্মুলাটো মতে যদি আমি দিওঁ কংগ্ৰেছ চৰকাৰে দিছিল এটা টেবলেট আঠ হাজাৰ টকা আমি দিলোঁ পাঁচ বছৰ এডমিশ্যন ফ্ৰী হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়েৰ ডিগ্ৰী ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰ থাৰ্ড ইয়াৰ ফিফটি থাউজেণ্ড ৰুপিজ আমি ক'লোঁ যে প্ৰত্যেকবাৰে হোষ্টেলত থকাৰ নামত এক হাজাৰ টকা কৰি মাহত দিম দহ হাজাৰ টকা পাঁচ বছৰ ল'ৰাটোৱে পাৰিব তাতো ফিফটি থাউজেণ্ড এক লাখ টকা আৰু আমি ক'লোঁ যে বিনামূলীয়া পাঠ্যপুথি তোমাক দিম বছৰি তিনি হাজাৰ দুই হাজাৰ যি নহওক পাঁচ বছৰত গন্তি কৰিলোঁ পোন্ধৰ হাজাৰ টকা তাৰমানে মেট্ৰিক পাছ কৰা ছেকেণ্ড ডিভিজনৰ ল'ৰা এটাক কংগ্ৰেছ চৰকাৰে দিয়া আই পেডটোৰ এগেইনষ্টত বা টেবলেটটোৰ এগেইনষ্টত আমি দিলোঁ পাঁচ বছৰৰ ফ্ৰী এডমিশ্যন পাঁচ বছৰৰ ফিফটি পাৰ্চেণ্ট হোষ্টেল মেজ ডিউজ ফ্ৰী পাঁচ বছৰৰ আমি কিতাপ এতিয়া এইটো দৃষ্টিভংগীৰ পাৰ্থক্য হ'ব যে হয় আই পেডটো ভাল নে এক লাখ পোন্ধৰ হাজাৰ গাৰ্জেনক সহায় কৰাটো ভাল এতিয়া এইটো ক্ষেত্ৰত মানুহৰ দৃষ্টিভংগীয়ে ডিটাৰমাইন কৰিব যে কাৰ দৃষ্টিভংগী কেনেকুৱা অধ্যক্ষ মহোদয় বাৰ পাৰ্চেণ্ট জি ডি পি যোৱা তিনি বছৰত মেইনটেইন কৰি ৰখা মূল কাৰণটোৱে হৈছে যে অসমে ডি বি টি ইকনমিত খোজকাঢ়ি আছে যে আমি পাৰ্চেজিঙৰ ফিফটি পাৰ্চেণ্ট অসমত ৰাখি আছো আজি এই বছৰ মোৰ জি ডি পি জি এছ টি গ্ৰথ আহিব ছেভেনটিন পাৰ্চেণ্ট কিয় আহিব কাৰণ গভমেণ্টৰ যি সত্তৰ হাজাৰ কোটি টকা এই বছৰ আমি খৰচ কৰিম বা আশী হাজাৰ কোটি টকা খৰচ কৰিম দৰমাহাৰ পৰা আদি কৰি স্কীমলৈকে এই গোটেই টকাটো ধৰি ৰাখিছোঁ অসমৰ চাৰিসীমাৰ ভিতৰত কিনা বিকা আমি কৰা নাই টকাটো ওলাই যাবই দিয়া নাই ফ্ৰী এডমিশ্যন দেউতাক মাকৰ হাতত টকা এপইণ্টমেণ্ট দেউতাক মাকৰ কিবা টি গাৰ্ডেনলৈকে টকা গৈছে টকা গৈছে তাৰমানে টকাটো আমি ওলাই যাব দিব খোজা নাই টকাটো আমি শদিয়াৰ পৰা ধুবুৰীৰ ভিতৰত আমি বান্ধি ৰাখিছোঁ কংগ্ৰেছ চৰকাৰৰ দিনত যদি নব্বৈ টকা ছাপ্লাই আৰু ট্ৰেন্সপৰ্টাৰ গৈছিলে একেটা স্কীমকে আমি কৰিছোঁ কিন্তু টকাটো আমি দিছোঁ যাতে কামটো আমি ইয়াতে ধৰি ৰাখিব পাৰোঁ মই ভাবোঁ যে আমাৰ ইকনমিটো যেতিয়া আমি কম্পেয়াৰ কৰিম আপোনালোকৰ এটা পৰীক্ষা আছিলে অধ্যক্ষ মহোদয় আমাৰ এটা পৰীক্ষা সিদ্ধান্ত হ'ব পৰীক্ষাত কোনে পাছ কৰিলে মোৰ যদি বছৰে বছৰে মই প্ৰথম বছৰ খৰচ কৰিলোঁ ছিক্সটি থাউজেণ্ড যোৱা বছৰ খৰচ কৰিলোঁ ছিক্সটি ফাইভ থাউজেণ্ড ছেভেণ্টি থাউজেণ্ড এই বছৰ কাছা কাচি আশী হাজাৰ কোটি টকা আমি খৰচ কৰিম তাৰমানে মই পাছ কৰি আছো না আপোনালোকৰ খৰচ আছিল ছয়ত্ৰিছ হাজাৰ কোটি টকা মোৰ খৰচ হৈ আছে আশী হাজাৰ কোটি টকা গতিকে আজি দুইটাই দুইটা পৰীক্ষা দিছোঁ মাৰ্কছটো মই বেছি পাইছোঁ আপোনালোকৰ বছৰটো বছৰ গ্ৰোথ আছিল ডেৰ পাৰ্চেণ্ট মোৰ বছৰটো বছৰ গ্ৰোথ হৈ আছে ছেভেণ্টিন পাৰ্চেণ্ট এতিয়া মইতো নম্বৰ বেছি পাই আছোঁ যদি কোনোবা দুজন ইকনমিষ্টে পৰীক্ষা লয় কাৰণ মোৰ ৰিজাল্টে মোক ক'ব সেইকাৰণে মই ভাবোঁ যে সমালোচনা কৰা দৰকাৰ মোক কৈছে যে অমুকটো আঁচনি হোৱা নাই অমুকটো কৰিব লাগিছিল আজি দেৱব্ৰত শইকীয়া ডাঙৰীয়াই কৈছে যে বহুত দিব্যাংগে পোৱা নাই হয় ডেৰ লাখ দিব্যাংগক আমি দিছো জিৰ'ৰ পৰা ডেৰ লাখ গৈছোঁ কংগ্ৰেছৰ দিনত ট'টেল দিব্যাংগে পেঞ্চন পাইছিল দহ হাজাৰ এই বছৰ আমি গ'লোগৈ এক লাখ সাতাৱন্ন হাজাৰ বাজেটত কৈছোঁ আৰু দহ হাজাৰ বঢ়াম তাৰমানে প্ৰত্যেকজন দিব্যাংগ ব্যক্তিক এক হাজাৰ টকা দিয়া আমাৰ লক্ষ্য এতিয়া ডিপাৰ্টমেণ্টে চাৰ্টিফিকেট ল'ব লাগে লৈ যাব লাগে যোন বিধায়কে অলপ এক্টিভ আছে সেই সমষ্টিত চবেই পাইছে যোন বিধায়কে কাম কৰা নাই তাত হয়তো অলপ ৰখি আছে কিন্তু দহ হাজাৰ আৰু এক লাখ সত্তৰৰ ভিতৰত অলপটো আপোনালোকে মোক নম্বৰ দিব লাগিব আপোনাৰ হাতত সেই তথ্যটো নাছিলে হয়তো যে গোটেই অকণ বৰা ডাঙৰীয়াৰ কাৰ্যকালত দহ হাজাৰ দিব্যাংগই বিধ দিব্যাংগই পেঞ্চন পাইছিল আৰু এই চৰকাৰখনক সোণোৱাল চৰকাৰৰ দিনত চাৰি বছৰত এক লাখ সত্তৰ হাজাৰ দিব্যাংগই পেঞ্চন পাইছে ত এতিয়া এইটো এই পুৰস্কাৰটো মই পাব লাগিব চৰকাৰখনে পাব লাগিব আপোনালোকে পাব লাগিব আপোনালোকৰ বিধায়ক আপোনালোকৰ সমষ্টিত আপোনালোকে নম্বৰ বেছি কৰিছে অধ্যক্ষ মহোদয় প্ৰত্যেকটো ইয়াৰ্ড ষ্টিক চাওক টেক্সৰ গ্ৰ'থ চাওক জি ডি পি চাওক স্কিমেটিক এচিভমেণ্ট চাওক আমি কংগ্ৰেছ চৰকাৰৰ তুলনাত তুলনা কৰাৰ পৰ্যায়টোৰ বাহিৰলৈকে আমি গৈছোঁ বৃদ্ধ পেঞ্চন এটা বছৰত তেৰ লাখ বৃদ্ধক আমি যোগ কৰিছোঁ যোৱা বছৰটো আজি আমাৰ ৰুৰেল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টক ইয়াৰ ক্ৰেডিট হিমন্ত বিশ্ব শৰ্মাৰ নহয় আজি পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগক আপোনালোকে ক্ৰেডিট দিব লাগিব যে এবছৰত কুশল কোঁৱৰ বৃদ্ধ পেঞ্চন আঁচনি হাতত লৈ তেৰ লাখ মানুহৰ ঘৰত গৈ বিভাগটো সোমাব পাৰিছে থাকছ এইটো কোনো এইটো ইট ইজ এচিভমেণ্ট যে গোটেই তেৰ লাখ কৰিছিলোঁ আমি পোন্ধৰ ষোল্ল সোতৰ বছৰৰ চিম্প্লি বৃদ্ধ পেঞ্চন পোৱা মানুহৰ সংখ্যা ডাবোল হৈ গ'ল এই বছৰ ইন্দিৰা মিৰি পেঞ্চনৰ জৰিয়তে এক লাখ বিধ বা মহিলাই পেঞ্চন পাব এইটো কি বেনিফিচিয়েৰি মই নাজানো আপোনালোকে যদি এই বিধৱা পেঞ্চনটোক বেনিফিচিয়াৰী বুলি কৈ থাকে আপোনালোকৰ সমষ্টিত লাভ হ'বনে লছ হ'ব মই নাজানো কিন্তু দুখীয়া মানুহে ক'ব যে এইটো খুব বাপাক খুব ভাল কাম কৰিছা আৰু আপোনালোকে যেতিয়া বিতৰণ কৰে বিতৰণ মিটিঙতটো নকয় যে এইটো কংগ্ৰেছ চৰকাৰে বেয়া বৰ বেয়া কাম কৰিছে বিজেপি চৰকাৰে বৰ বেয়া কাম কৰিছে বিধৱা পেঞ্চন দি আপোনালোকক বেনিফিচিয়াৰী বনাইছে এনেকেতো নকয় আপোনালোকে গৈ কি ক'ব আমি গৈ কি ক'ম যে চব দে আমি আপোনালোকক পেঞ্চন দিছোঁ বুলি কাৰোবাৰ সাহস আছে নেকি বৃদ্ধসকলৰ ওচৰত গৈ যে আপোনালোকক আমি বেনিফিচিয়াৰী বনাইছোঁ বুলি কোনোবাই বিধৱা আৰু বিধৱাসকলৰ মিটিঙত বেনিফিচিয়াৰী শব্দটো ব্যৱহাৰ কৰিব সাহস আছে নেকি কোনোবা বিধায়কৰ কোনেওতো মই কৰা দেখা নাই সকলোৱে ভাষণত কি কয় যে আপোনালোকক আমি দিলোঁ দুখীয়া মানুহক সহায় কৰিলো বা আপোনালোক সহায় পোৱাৰ যোগ্য আমি সহায় কৰিলো এক লাখ বিধৱা মহিলাৰ মুখত হাঁহি বিৰিঙোৱাটো কম কষ্ট নহয় অঁ আপোনালোকে ক'ব পাৰে যে আঢ়ৈশ টকা কম হৈছে পাঁচশ কৰক কিন্তু বিধৱা মানুহক বেনিফিচিয়াৰী বুলি কোৱাটো আৰু ইলেকশ্যনৰ লগত যোগ কৰাটো দিব্যাংগ ব্যক্তিক বেনিফিচিয়াৰী বুলি কৈ নিৰ্বাচনমুখী বাজেট বুলি কোৱাটো এইটো অলপমান পৰিতাপৰ কথা নহয় জানো যদি হৃদয়ত সুধো মোৰ দেউতাক নালাগে বৃদ্ধ পেঞ্চন মোৰ মাক নালাগে কিন্তু যিজনক লাগে

আমি বেনিফিচিয়াৰী বুলি কৈ উপলুঙা কৰিম নিৰ্বাচনমুখী বুলি ক'ম মই ভাবোঁ এইখন অসমৰ এইটো পৰিচয় হ'ব নোৱাৰে এই কামবোৰ আমি কেতিয়াবাই কৰি পেলাব লাগিছিল হয় সাধন নাছিল যি কাৰণেই নহওক কৰিব পৰা নাছিলোঁ আজি ভগৱানে আমাক সকলোকে এটা অধিকাৰ দিলে সাহস দিলে শক্তি দিছে এই কামবোৰ কৰি গৈ আছো আজি কোনো এজন বিৰোধী দলপতিগৰাকীয়ে শেষৰ ফালে কৈছে যে গ্ৰ'থ ভাল হৈছে মই মই ভাল পাইছোঁ টেক্স বাঢ়িছে তেওঁক ক্ৰেডিট দিছে কোনো এজন সদস্যই অটল অমৃত অভিযানৰ থ্ৰ দি আজি কিমান মানুহে এদিনৰ কাৰ্ডখন বন্ধ হৈ গ'লে ডায়েলিচিছ কৰা মানুহে মেছেজ পঠোৱা আৰম্ভ কৰে ছাৰ কাৰ্ডখন চলা নাই আপোনালোকে বিল দিয়া নাই নেকি মোৰ ডায়েলিচিছ কৰা নাই আজি যেতিয়া মুখ্যমন্ত্ৰী ৰোগ নিৰ্ণায়ক আঁচনিত পঁয়ত্ৰিছ লাখ মানুহে যেতিয়া বিনামূলীয়া ৰক্ত পৰীক্ষা কৰে সেইজনক আমি বেনিফিচিয়াৰী বুলি কৈ উপলুঙা কৰিম নেকি আজি যেতিয়া অটল অমৃত অভিযানত সাতাশী হাজাৰ মানুহে কেঞ্চাৰ কিডনী পেচেণ্টে যেতিয়া কিবা এটা মুখ দেখা পায় তেওঁক আমি আমি কাক বেনিফিচিয়াৰী বনাইছোঁ মই অভিযোগটো শুনিয়ে উত্তৰ দিব মোৰ বেয়া লাগিছে কি কেঞ্চাৰ পেচেণ্টজন বেনিফিচিয়াৰী কিডনী পেচেণ্টজন কি বেনিফিচিয়াৰী বেনিফিচিয়াৰী শব্দটো কাক কয় এই শব্দটোৰ লগত এইটো নিমিলে অধ্যক্ষ মহোদয় বহুত দিন ৰাজনীতি আমি কৰিলোঁ এইবাৰ বাজেটখনত এটা ডাঙৰ আঁচনি এখন ভৱিষ্যত প্ৰজন্মৰ কাৰণে এৰি থৈ যাব খুজিছোঁ অৰুণোদয়খন হয় বুজি পোৱা নাই নহ'লে আমি বহুতে বুজাৰ চেষ্টা কৰা নাই যদি অৰবিন্দ কেজৰিৱালে দিলেহেঁতেন হয়তো এইটোলৈ বহুত হুলস্থুল কৰিলেহেঁতেন কমলেখ পুৰকাস্ত ডাঙৰীয়াক মই অনুৰোধ কৰিম মোৰ পাণ্ডু চানমাৰী জ্যোতি নগৰৰ ৱাৰ্ড হস্পিটেলখনৰ আপুনি ফটো লওক এদিন চাই লওক আৰু দিল্লীৰ মহল্লা ক্লিনিকখন চাওক আৰু আপুনি যদি ঘূৰি আহি কয় অসম বেষ্ট বুলি মই আপোনাক ক'ম যে ঠিক আছে মই ৰাজনীতি নকৰোঁ আমাৰ ৱাৰ্ডৰ হস্পিটেলত চিজাৰিন অপাৰেচন হয় মহল্লা ক্লিনিকত এজন ডাক্তৰ বহি থাকে একোটা গছ একোটা বক্স টাইপ অসমত যদি এনেকুৱা বক্স টাইপ হস্পিটেল বনাওঁ মোক খেদি পঠাব মানুহে কেনেকৈ দিল্লীৰ মানুহক মহল্লা ক্লিনিক লৈ চলাই আছে কেজৰিৱালে ভাবিবই নোৱাৰোঁ লাগিলে হাউচৰ ডেলিগেশ্যন এটা যাব লাগে আমাৰ পাণ্ডুৰ ৱাৰ্ডৰ এফ আৰ ইউ চাব লাগে হীৰেনপাৰাত আমি ৱাৰ্ডত এফ আৰ ইও বনাইছোঁ দিল্লীৰ মহল্লা ক্লিনিক মানে কি জাবৰ জোঁথৰৰ মাজত ফুটপাথৰ মাজত এটা বক্স বনাইছে সেই বক্সটোৰ ভিতৰত এজন ডাক্তৰ বহি থাকে এইটোৰ নাম দি দিলে মহল্লা ক্লিনিক আৰু আমি হস্পিটেলখনৰ নাম দি দিছোঁ কি পি এইচ চি আৰবান ক্লিনিক আমাৰ অসমৰ নাম নলয় আজি কৈছে স্কুল ভাল কৰিলে অৰবিন্দ কেজৰিৱালে ইংলিছ আৰু হিন্দী স্কুল বনাইছে মোক আপোনালোকে অনুমতি দিয়ক টি চি স্কুলখন চিবিএছ কৰিব লাগে ওচৰত আহিব নোৱাৰিব অৰবিন্দ কেজৰিৱাল কিন্তু অসমীয়া মিডিয়ামৰ ল'ৰা ছোৱালী নপঢ়ে আজিকালি আধ্যবন্ত হোৱাৰ পিছত কেজৰিৱালে ক'তো লোকেল লেংগুৱেজৰ চলোৱা নাই তামিল স্কুল চলাই নাম কৰা নাই অসমীয়া স্কুল চলাই নাম কৰা নাই ইংলিছ মিডিয়ামৰ স্কুল চলাই আছে ইংলিছ মিডিয়াম স্কুলটো আমি ফলে ফুলে জাতিষ্কাৰ হৈ যাম আজি মই মহল্লা ক্লিনিক কেইদিনমান আগত চাব গ'লোঁ ফুটপাথৰ ওপৰত একোখন মহল্লা ক্লিনিক কাষত ডাষ্টবিন টাষ্টবিন চব থাকে আৰু পাণ্ডু এফ আৰ ইউখন চাব যাব মইতো ভাবোঁ যে হাউচে মতিউৰহমান মণ্ডল আৰু আমাৰ নুমল মমিন এনেকৈ ডক্টৰসকলক পঠাব লাগে যে তোৰ কেচ ষ্টাডি বিটুইন দ্য মহল্লা ক্লিনিক অব দেলহী এণ্ড ৱৰ্ল্ড হস্পিটেল অফ গুৱাহাটী আপোনালোকে নিজে ভাল পাব ইয়াত আহি গৌৰৱ কৰি ক'ব মহল্লা ক্লিনিক এইবোৰ কেজৰিৱালহঁতে খৰচ কৰে সাতশ কোটি টকা এডভাৰটাইজত আমিও যদি খৰচ কৰিব পাৰোঁ পাণ্ডু হস্পিটেলখন সোমাই গৈছে অপাৰেচন হৈছে চিজাৰিন হৈছে এইবিলাক যদি এন ডি টিভি টাইমছ নাও মই যদি এডভাৰটাইজ কৰিব মোৰ পইচা থাকিলেহেঁতেন আমিও বহুত ওপৰত যাব পাৰিলোহেঁতেন আজি চিন্তা কৰক যে লখিমপুৰত মেডিকেল কলেজ খাড়া কৰাই দিলোঁ ডিফুত মেডিকেল কলেজ খাড়া কৰাই দিলোঁ এইবিলাক কি এচিভমেণ্ট নহয় ক'ত ডিফু এম চি আইৰ টিম যেতিয়া ডিফুত আহিছে দিল্লীত মেডিকেল কলেজ হ'লে নম্বৰ দি কি লাভ আছে ডিফুত মেডিকেল কলেজ কৰি অৰবিন্দ কেজৰিৱালে দেখাওক না হিলছ ডিষ্ট্ৰিক্ট এখনত য'ত মানুহে যাব নোৱাৰে আজিৰ দিনত অসমৰ বহুত মানুহে য'ত ডিফুত দেখা নাই চ মহানগৰত ঢাক ঢোল বজাই থকা চৰকাৰখনৰ লগত আমাৰ ইয়াত তুলনা কৰাৰ প্ৰয়োজন নাই আমি য'ত আছো হাইলাকান্দি হস্পিটেল বনাওক কৰিমগঞ্জত হস্পিটেল বনাওক হাইলাকান্দি চিটি স্কেন ফ্ৰী কৰক আজি হয় কম বেছি ডেফিচিট থাকিব পাৰে আজি যিবোৰ প্ৰশ্ন আমাক ইয়াত কৰা হৈছে যে সাতজন ডক্টৰ আছে কিন্তু স্পেচিয়েলিষ্ট নাই সাতজন ডক্টৰ থকাটো কম ডাঙৰ এচিভমেণ্ট নেকি সাতজন ডক্টৰ এতিয়া সিদিনা নুৰুল হুলা ডাঙৰীয়াই কৈ আছে যে অৰ্থপেডিক কিয় নাই মোৰ ভাল লাগিছে তাৰমানে অসমে বি এছ পাছ কৰিলে এম এছ পাছ কৰিলে এইবাৰ অৰ্থপেডিক আহিছে যদি বেলেগ বিধানসভাই শুনে যে অসমৰ বিধানসভাত অৰ্থপেডিক চাৰ্জনৰ ডিচকাশ্যন হয় তেতিয়া কেজৰিৱালেতো তাতে ফিট হৈ যাব নে মইতো এম বি বি এছ ডাক্তৰৰ কথা আলোচনা কৰি আছো কাৰণ যিকেইখন এইমছৰ কথাবিলাক ভাৰত চৰকাৰে বনোৱা সেইকাৰণে মই ভাবোঁ যে তুলনা কৰাৰ আগতে পৰ্যাপ্ত নলেজ আমাৰ হাতত থাকিব লাগিব আৰু মই ভাবোঁ দিল্লীত আমি সকলোৱে যাওঁ বিভিন্ন ৰাজনৈতিক কাৰণত যাওঁ এবাৰ এবাৰ মহল্লা ক্লিনিকখন চাই আহক আমাৰ ধীৰেণপাৰ হস্পিটেলখন চাওক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ সমষ্টিত মোৰ তাতে গৈ পাণ্ডুৰ হস্পিটেলখন চাওক আমাৰ এম এম চিখন চাওক আমি নম্বৰ বহুত ওপৰত পাম নিশ্চিত মই হাণ্ড্ৰেড পাৰ্চেণ্ট গেৰেণ্টি অধ্যক্ষ মহোদয় মই এটা কথাই ক'ব খুজিছোঁ এটা নতুন কনচেপ্ট এটা এই বাজেটে অসমৰ ভৱিষ্যতৰ কাৰণে এৰি থৈ যাব খুজিছে ছিম্পুল কথা আমি কেনেকৈ ৰাজ্যখনক এটা নতুন গতি দিব লাগিব ডি আৰ ডি এ ডিপাৰ্টমেণ্টে পেঞ্চন দিয়ে দিব্যাংগ পেঞ্চন দিয়ে ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট দিয়ে আমি ঊনচল্লিছটা ডিপাৰ্টমেণ্টে বহুতবোৰ আঁচনি কৰোঁ আঁচনিবোৰ কোনে ঠিক কৰে আমি ঠিক কৰোঁ দুখীয়া মানুহে নিজে ঠিক নকৰে মোৰ কাৰণে কি ভাল আমি ডিপাৰ্টমেণ্টবিলাকে ঠিক কৰোঁ যে আমাৰ কিমান কি আমি আঁচনি কৰিম উদ্দেশ্য দুয়োটাই মহান কিন্তু এই বাজেটত আমি নতুন কথা এটা আনিব খুজিছোঁ যে এম এল এ মন্ত্ৰীৰ দুখীয়া মানুহৰে সিদ্ধান্ত লোৱাৰ অধিকাৰ নাই দুখীয়া মানুহে নিজৰ সিদ্ধান্ত নিজে ল'ব কেনেকৈ ল'ব আমি আমাৰ বাজেটত কৈছোঁ যে চৰকাৰে যিমান বেনিফিচিয়াৰী ৰিলেটেড স্কীম কৰে বৃদ্ধ পেঞ্চন কৰে বিধৱা পেঞ্চন কৰে দিব্যাংগ পেঞ্চন লয় ফ্ৰী টেক্সবুক দিয়ে ফ্ৰী চাইকেল দিয়ে ফ্ৰী চিট দিয়ে অমুক দিয়ে এই গোটেই আঁচনিবিলাক আমি সিদ্ধান্ত লওঁ আজি কৃষি বিভাগে সিদ্ধান্ত লয় ৰঙালাওৰ বীজ দিম নে পানীলাওৰ বীজ দিম এডুকেশ্যন ডিপাৰ্টমেণ্টে সিদ্ধান্ত লয় ইউনিফৰ্ম আমি ৰঙা দিম নে কলা দিম কি দুখীয়া মানুহৰ হৈ আমি সিদ্ধান্ত লোৱাৰ অধিকাৰ আছেনে নাই এই বাজেটত আমি প্ৰথম প্ৰশ্ন কৰিছোঁ অৰুণোদয় আমি উত্তৰ দিছোঁ যে দুখীয়া মানুহৰ হৈ সিদ্ধান্ত লোৱাৰ অধিকাৰ আমাৰ নাই দে আৰ কম্পিটেণ্ট এনাফ টু টেক ডিচিশ্যন সেইটো হ'ল ফাৰ্ষ্ট প্ৰিঞ্চিপল ছেকেণ্ড আমি কৈছোঁ যে আমি সত্তৰ বছৰে বিভিন্ন আঁচনি দিলোঁ আঁচনিবিলাক যেতিয়া দিওঁ এইটো ৰাজীৱ গান্ধী ডাঙৰীয়াইও কৈছিল যে দিল্লীৰ পৰা এশ টকা দিলে গাঁৱত গৈ দহ টকা পৰে আৰু আমি যেতিয়া আঁচনি দিওঁ আঁচনিবিলাক পৰিচালনা কৰিবলৈ আমাক এটা বৰক্ৰেছি লাগে আজি যেনেকৈ এন এইচ এমৰ ৰাতিপুৱা কথাটো ওলাইছিলে ঔষধ দিম দুটা টকা কিন্তু ঔষধটো দিবৰ কাৰণে এজন ফাৰ্মাচিষ্ট এখন হস্পিটেল এখন ৰুম এটা ৱেটিং ছেট এইখিনিতো দুখীয়া মানুহৰ খাটাৰ পৰাই গৈ আছে দিল্লীত লিখা আছে মেডিচিনটো প'ৰ কিন্তু মেডিচিনটো প'ৰ দুই টকাৰহে কিনিম ছাপ্লাই অৰ্ডাৰ কমিশ্যন ডিফাৰেঞ্চ ৱেটিং চেট ফাৰ্মাচিষ্ট মেডিচিনটোতো তেওঁ গৈ নাপায় দহ টকা পথৰ আঠ টকাটো এষ্টাব্লিছমেণ্ট খৰচত গ'ল এতিয়া আমি কৈছোঁ যে আমি এনেকুৱা কাম কৰিব পাৰোঁ নেকি এতিয়া আমি একো নকৰোঁ চৰকাৰী ডিপাৰ্টমেণ্ট যিখিনি দুখীয়া মানুহৰ আঁচনি গোটেইখিনি টকা আমি একলগ কৰি সেই টকাটো দুখীয়া মানুহসকলৰ বেংক একাউণ্টত আমি পঠাই দিব পাৰোঁ নেকি দুখীয়া মানুহজনে সিদ্ধান্ত লওক যে মই টকাটো দি কি কৰিম এতিয়া ভুল হৈ গৈছে চবেই যে দহ হাজাৰ টকা দিব খুজিছোঁ একেবাৰে দহ হাজাৰ টকা দিয়াৰ কথাটো কোৱাই নাই আমি কৈছো মাহত টকা দিম আঠশ চৈধ্য টকা এই মাহত আমি সিদ্ধান্ত লৈছো যে এই বছৰ মেডিচিন হস্পিটেলত আমাৰ ৰখাৰ দৰকাৰ নাই কাৰণ মেডিচিন মানুহে কয় গভমেণ্ট ঔষধ বেয়া গভৰ্ণমেণ্ট ঔষধ ভাল আমি কৈছোঁ চাৰিশ টকাৰ মেডিচিন তোমালোকক টকা দি পঠাম তোমালোকে মেডিচিন কিনিবা এণ্টিবায়টিক যি কোম্পেনীত কিনা ভাল কোম্পেনীত তোমালোকে কিনিবা চৰকাৰী কৰ্মচাৰীক আমি চাৰে তিনিশ টকা দিওঁ মেডিচিন কিনিবৰ কাৰণে আমি তেওঁলোকক কৈছোঁ চাৰিশ টকা তোমালোকক দিম পঞ্চাছ টকা বেছি চেনীৰ দাম চল্লিছ টকা কৰি আমি চাৰি কেজি খাওঁ এশ ষাঠি টকা আমি কৈছোঁ ফিফটি পাৰ্চেণ্ট আমি দিম আশী টকা যাতে তোমালোকে কিনিব পাৰা দালিৰ দাম এশ টকাকৈ চাৰিশ টকা আমি কৈছোঁ ফিফটি পাৰ্চেণ্ট তোমালোকক দিম দুশ টকা তাৰপিছত আমি কৈছোঁ যে ডেৰশ টকা বাচ্ছাৰ ফল মূল ফল মূলৰ কাৰণে তোমালোকক দিলোঁ আঠশ চৈধ্য বা পোন্ধৰ টকা এতিয়া কি হ'ব দুৰ্গা পূজাৰ মাহ যেতিয়া আহিব তেতিয়া চৰকাৰে কি কৰিব তাত পাঁচশ টকাৰ আৰু লগাই দিব যেতিয়া আমাৰ পৰা দুখীয়া মানুহজলৈকে মেছেজটো যাব তাত লিখা থাকিব যে আঠশ চৈধ্য টকাটো এই তিনিটা কামৰ কাৰণে দিছোঁ এইবাৰ আপোনালোকক অতিৰিক্তকৈ পাঁচশ টকা দিছোঁ যাতে আপোনালোকৰ ল'ৰা ছোৱালীৰ গাত কাপোৰ এখন দিব পাৰে কোনোবাই ক'ব মোৰ ল'ৰা ছোৱালী নাই তেতিয়া আমি তাত লিখিম যদি আপোনাৰ ল'ৰা ছোৱালী নাই আপুনি কাৰোবাক চাৰ্ট এটা কিনি দিয়ক এডমিশ্যনৰ মাহত আমি কি কৰিম দহ হাজাৰ টকাটো ভুলকৈ আছে দহ হাজাৰ আমি এটা গন্তি দেখাইছোঁ বাজেটিঙৰ কাৰণে বি এডমিশ্যনৰ মাহত আমি কি কৰিম যিটো আঠশ চৈধ্য পাই তাৰ লগত এক হেজাৰ যোগ কৰি দিম আমি ক'ম যে এই মাহত আপোনাৰ এডমিশ্যন আছে গতিকে ল'ৰা ছোৱালী এডমিশ্যনৰ কাৰণে এক হেজাৰ টকা বেছি পঠাই দিলোঁ সেই মাহত ওঠৰশ পাব ঈদ আহিলে হিন্দুৱে ঈদ নাখায় কিন্তু চাৰিশ টকা আমি ঈদৰ কাৰণে দিম তাৰমানে ঈদৰ দিনা মই নাখাওঁ কিন্তু মুছলমান অতিথিটো মোৰ ঘৰত আহিব মই মিঠাই খোৱাম মই যাম মই কাৰোবাক মিঠাই কিনি দিম পূজাৰ দিনাখন কাপোৰ কিনিবৰ কাৰণে দিম তাৰমানে প্ৰত্যেক মাহত হোটেলৰ আলাক আটা মেনুৰ দৰে টকাৰ পৰিমাণটো চেঞ্জ হৈ থাকিব ফেষ্টিভেল মাহত বেছি পাব এডমিশ্যন মাহত বেছি পাব বানপানীৰ মাহত বাচন বৰ্তন কিনিব লাগে কাপোৰ বেয়া হ'ব বানপানীৰ মাহত দুই হাজাৰ টকা বেছি পাব একাউণ্টত তাৰ সেই মাহত তিনি হাজাৰ টকা যাব তেতিয়া বানপানী সাহায্য বুলি আৰু এছ ডি আৰ এফ এটা নালাগে একাউণ্টত গৈছে টকা পইচা বৰ্তন কিনা ঠিকাদাৰ এজন আমাক কিয় লাগে কাপোৰ কিনা ঠিকাদাৰ এজন কিয় লাগে দুই হাজাৰ টকা আমি সেই মাহত বেছিকৈ দি দিম তাৰমানে কোনোবা আঠশ চৈধ্যটো হ'ল বেচিক এইট হাণ্ড্ৰেড ফৰ্টিন ৰুপিজ ইজ মান্থলি বেচিক এই বেচিকৰ ওপৰত বাৰ মাহত যেতিয়াই আমি সিদ্ধান্ত লওঁ এই মাহত আমি এক হেজাৰ বেছি দিম এই মাহত পাঁচশ বেছি দিম আমি দি থাকিব পাৰিম ৱান্স একাউণ্টছ হৈ গ'ল একাউণ্টছ ভেৰিফাই হৈ গ'ল নাও পাৱাৰ ইজ উই দ্য চিফ মিনিষ্টাৰ এণ্ড ফাইনেন্স মিনিষ্টাৰ যে এই মাহত আমি দহ টকা বেছি দিম বেচিকটো কিন্তু সদায় পাব ইয়াৰ ফলত কি হ'ব এই যে দহ হাজাৰ কোটি আমি সৰু সৰু ডিপাৰ্টমেণ্টবিলাকত আঁচনি দিছিলোঁ এতিয়া এই টকাটো পাবগৈ দুখীয়া মানুহজনে দুখীয়া মানুহজনে কি কৰিব গাঁৱৰ গেলামাল দোকানত বস্তু কিনিব তাৰমানে গেলামাল দোকানবিলাক বাছি গ'ল গেলামাল দোকানীটোৱে ক'ৰ পৰা ল'ব ধুবুৰী টাউনৰ হ'লচেলাৰ পৰা কিনিব তেওঁ বাছি গ'ল আৰু হ'লচেলাৰজনে গুৱাহাটীৰ ডিষ্ট্ৰিবিউটৰ পৰা ল'ব তেওঁ বাছি গ'ল ক্ষুদ্ৰ দোকানো বাচি গ'ল ক্ষুদ্ৰ হ'লচেলাৰো বাচি গ'ল দুখীয়া মানুহজনে টকাটো পালে মই সিদ্ধান্ত ল'ম মই কি কৰিম কোনো মন্ত্ৰী বিধায়কে নলয় দুখ কোনে পালে কণ্ট্ৰেক্টৰখিনিয়ে দুখ পালে দুখ কোনে পালে ডিপাৰ্টমেণ্টবিলাকে ভাবিলে যা মই ৰক্ষা পৰিলোঁ ইমান ফৰ্ম ফিল আপ কৰিব লাগে গাঁও সভা অমুক সভা তমুক সভা আমাৰ ইচ্ছাটো হ'ল যে এই ত্ৰিছ লাখ মানুহৰ হাতত আমি বৃদ্ধ পেঞ্চন বুলি মাহত আঢ়ৈশ টকা দি দিম আৰু বৃদ্ধ পেঞ্চন বুলি ডি আৰ ডি এ ডিপাৰ্টমেণ্ট নাযায় এতিয়া কোনোবাই ক'ব পাৰে মোৰ ঘৰতো বৃদ্ধ নাই কাষৰ বৃদ্ধজনক দি দিয়ক না বিধৱা পেঞ্চন বুলি দুশ টকা তাতে দি দিম যে তোমাৰ ঘৰৰ বিধৱাগৰাকীৰ কাৰণে দিলো বোলে মোৰ ঘৰতো বিধৱা নাই কাষৰ গৰাকীক দি দিয়ক তাৰমানে বৃদ্ধ পেঞ্চনৰ ফৰ্ম ফিলাপৰ ঝামেলা মৰি গল বিধৱা পেঞ্চনৰ ফৰ্ম ফিলাপৰ ঝামেলা মৰি গল খালী এটাই বাজেট হ'ব যে জানুৱাৰীত মই আঠশ দিম ফেব্ৰুৱাৰীত মই পোন্ধৰশ দিম এপ্ৰিলত মই দহ দুই হাজাৰ দিম জুনত মই তিনি হাজাৰ দিম পূজাত মই দুই হাজাৰ দিম কিন্তু নৰ্মেল আঠশ চৈধ্য টকা চবকে আমি দি থাকিম বিভাগবিলাকে ৰাস্তা বনাব বিভাগবিলাকে স্কুল বনাব বিভাগবিলাকে টিচাৰ আছেনে নাই চাব বিভাগবিলাকে হস্পিটেলত ডক্টৰ আছেনে নাই চাব চ' অসমে অৰুণোদয় মানে কি যে সূৰ্য সূৰ্যই পোহৰ দিয়ে কিন্তু সূৰ্যৰ আগতে অৰুণ ওলায় অৰুণ হ'ল সূৰ্যৰ ককাই এই নতুন যিটো অসমৰ অৰ্থনীতিৰ যিটো নতুন বেচ ভাৰতৰ অৰ্থনীতিৰ বুলি মই ক'ম যে এই বেচটো আজি অসম আৰু উত্তৰ পূৰ্বে ক্ৰিয়েট কৰিব গৈ আছে আমি ইতিহাস কৰিব গৈ আছো এইখন হাউছে কোনে অনুভৱ কৰা নাই ভাবিছে বেনিফিচিয়াৰী দিম ন' বডি ইজ বেনিফিচিয়াৰী দিছ উইল বি বেনিফিচিয়াৰী ফৰ নেক্সট হাণ্ড্ৰেড ইয়াৰ্ছ এইবিলাক ইলেকশ্যন টিলেকশ্যনৰ লগত কথা নাই ইয়াৰ পৰা মোৰো লাভ আছে এই যে দহ হাজাৰ কোটি টকা মই এৰি দিম তাৰ ওঠৰশ কোটি টকা জি এছ টি মই পাম আৰু মহাৰাষ্ট্ৰত ৰাষ্ট্ৰই নাপায় কাৰণ কিনা বেচাটোতো ইয়াতে হ'ব মোৰ ইকনমি বাঢ়িব মোৰ জি ডি পি বাঢ়িব আৰু কমলাক্ষই বাজেটখন পঢ়া নাই কাৰণ কংগ্ৰেছ হ'লে বিজেপিক গালি পাৰিব লাগিব বাজেটত লিখা আছে মহিলাগৰাকীৰ একাউণ্টতহে যাব ইয়াত মোবাইল তোবাইল কিনাৰ কষ্টই কথাই নাই কাৰণ এইটো মান্থলি ইনকাম হ'ব অক্টোবৰ মাহত মই গোটেইখিনি এপ্ৰিলৰ পৰা অক্টোবৰ একেলগে দিম নৱেম্বৰ মাহৰ পৰা মা মাহৰ এক তাৰিখে যাব দৰমাহ টাইপ এইটো একাউণ্টাৰ কৃটিক কিটিক সোমাব ডিচেম্বৰত সোমাব জানুৱাৰীত সোমাব ফেব্ৰুৱাৰীত সোমাব মাৰ্চত সোমাব অঁ যদি ইলেকশ্যনৰ মাহত দহ হেজাৰ বেছিকৈ সোমাই দিওঁ তেতিয়া মই দুখী বেনিফিচিয়াৰী কৰা সেইটো কাম আমি নকৰোঁ কিন্তু যদি বানপানী আহে সোমাই দিম এতিয়া মুখ্যমন্ত্ৰীগৰাকীয়ে খালী কেবিনেটত এটা সিদ্ধান্ত ল'ব লাগে প্ৰত্যেক মাহত যে হোৱাট উইল বি এনটাইটেলমেণ্ট ফৰ মান্থ অফ দ্য মাৰ্চ হোৱাট উইল বি এণ্টাইটলমেণ্ট ফৰ মান্থ অফ দ্য এপ্ৰিল হোৱাট উইল বি এণ্টাইটেলমেণ্ট ফৰ মান্থ অৱ দ্য জুন বাকী আমাৰ বেলেগ যি কাম আছে আমি ৰাস্তা বনাম স্কুল বনাম হস্পিটেল বনাম নামঘৰ বনাম আমাৰ কাম আমাৰ ৰাস্তাত হৈ থাকিব বিগেষ্ট দুখীয়া মানুহৰ দৰিদ্ৰ মানুহৰ কাৰণে ইয়াতকৈ ডাঙৰ আঁচনি একোৱেই নাই ভাৰতবৰ্ষত মই কাৰো ক্ৰেডিট ল'ব খোজা নাই আমি সৰু মানুহ অহংকাৰ আহি যাব গুণ যে মই প্ৰথম কৰিছোঁ আমি এভইড কৰিব লাগে অহংকাৰ কিন্তু কেতিয়াবালে অসমে অহংকাৰ কৰিব আৰু মোৰ যোৱা এই বিছ বছৰত অসমৰ মানুহৰ যিমান মই ধাৰ খালোঁ সেই ধাৰখিনি ঘূৰাই দিয়াৰ ই মোৰ এক বিনম্ৰ প্ৰয়াস সেইকাৰণে মই লিখিছোঁ স্কীমটো যদি সফল হয় ক্ৰেডিট চবৰে বিফল হ'লে ক্ৰেডিট মই বহুত দিলে অসমৰ মানুহে অসমৰ মানুহে পৰিচয় দিলে অসমৰ মানুহে নাম দিলে বহুত মানুহে বহুত ধৰণে ধ্বংস কৰিব খুজিছিল তাৰ মাজতো অসমৰ মানুহৰ আশীৰ্বাদত আজি আপোনালোকৰ সন্মুখত কথা কৈ আছোঁ কিবা এটা ৰাইজৰ দুৱা আশীৰ্বাদ ব্লেচিং চব আছিল আছে এইখিনি ঘূৰাই দিয়াৰ এটা বিনম্ৰ প্ৰচেষ্টা এই বাজেটখনৰ জৰিয়তে আমি কৰিছোঁ আৰু মই অত্যন্ত কৃতজ্ঞ যে আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ পৰা আমাৰ বিধানসভাৰ সকলো যেতিয়া আমি কেবিনেটত কৈছিলোঁ মন্ত্ৰীসকলক চাব দে আপোনালোকৰ স্কীমবিলাক কিন্তু কমি যাব জি এছ টি ধৰণে অল টেক্স আমি যেনেকৈ ছাবজিউম কৰিলোঁ জি এছ টিত লাহে লাহে অহা বছৰৰ পৰা অল বেনিফিচিয়াৰী স্কীম উইল বি ছাবজিউম ইন দিছ স্কীম সকলো মন্ত্ৰীয়ে কৈছে কৰক আমি ভাল পাম আৰু ইয়াতকৈ কি লাগে সমষ্টিৰ মানুহক এজন দুখীয়া মানুহ ৰিক্সাৱালাজনৰ ইনকাম কৰিব তিনি হাজাৰ এক্সট্ৰাকৈ পাব বেংকত এক হাজাৰ ঠেলাৱালাজনে ঠেলা কষ্ট কৰি পাব তিনি হাজাৰ বানপানীৰ মাহত পাব পাঁচ হাজাৰ তাতকৈ আমাক কিবা লাগে নেকি ব্যক্তিগতভাৱে আমি কাৰ কাৰণে ৰাজনীতি কৰিছোঁ এইখিনিতো যদি আমি হাঁহিব নোৱাৰোঁ আমি কেতিয়া হাঁহিম এইখিনিটো যদি আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী ডাঙৰে কয় এইবিলাক এনেকৈ এইটো নহয় তেনেকুৱা তেখেতক পালে মই বুজালোহেঁতেন যে ছাৰ আপুনি মোক আশীৰ্বাদ কৰিব লাগে আপোনাৰ তলত মন্ত্ৰী আছিলোঁ কিবা যদি শিকিছিলোঁ আজি এইখিনি সমাজক ঘূৰাই দিয়াৰ বাবে মই প্ৰচেষ্টা কৰিছোঁ যেনেকৈ মানুহে আশীৰ্বাদ দিব লাগে আজিতো গোটেই মন্ত্ৰীসভাখনে আশীৰ্বাদ পাব লাগে এই ডাঙৰ স্কীমটোৰ কৰাৰ কাৰণে এতিয়া কোনোবাই ক'ব পাৰে এইবোৰ কংগ্ৰেছক দিব মইনো বাঘবৰত বিজেপিক দিব এ জে পিক দিব মইনো বাঘবৰত ক'ৰ পৰা বিজেপি বিচাৰি পাম পাম জানো মই ন জনিয়াত ক'ৰ পৰা বিজেপি পাম হোৱা যে বিজেপি বিচাৰিছিয়াৰীটো নিউট্ৰেল হয়ত এনেকুৱা যে ফ্ৰী এডমিশ্যনৰ পৰা কলেজৰ পৰা গোটেই সুবিধাবিলাক মেক্সিমাম এটা ফেমিলিত যদি সকলোৱে সুবিধা পাইছে চব সুবিধা সংখ্যালঘু মানুহ সকলে পাইছে কাৰণ ইকনমিকেলি তেওঁলোক বেকৱৰ্ড এণ্টেৰ অকল ৰিলিজিয়াছ মাইনৰিটি আৰু আমাকে কয় সংখ্যালঘু বিৰোধী কলেজত বিনা পইচা এতিয়া অলপ আগতে কমালৈকে পুৰাকেষ্টাই কৈছে যে কংগ্ৰেছে বনোৱা ফ্লাইঅভাৰত আহি পেলাই কয় আমি কংগ্ৰেছে একো কৰা নাই তেনেকে যদি ময়ো কওঁ যে আমি এডমিশ্যন দিয়া ল'ৰা ছোৱালীবিলাকেই কয় যে কংগ্ৰেছ জিন্দাবাদ তেতিয়া কেনেকুৱা ইয়াত আজি কথাটোতো তেনেকুৱাই আজি আমিয়ে আমাৰ কিতাপে পঢ়ি আছে ৰাতিপুৱা দুপৰীয়া আহি কৈছে সৰ্বানন্দ সোণোৱাল মুৰ্দাবাদ হিমন্ত বিশ্ব শৰ্মা মুৰ্দাবাদ আমি আশা আকাংক্ষৈ আমি কৰা নাই সংখ্যালঘু মানুহে ভোট নিদিয়ে বুলি জানিও সংখ্যালঘু এৰিয়াত আমি কলেজত ফ্ৰী এডমিশ্যন দি আছো সাতাইছ লাখ কৃষকে মোদীজীৰ পৰা ষোল্ল ষোল্লশ কোটি টকা পাইছে কেইজন হিন্দু মানুহ আছে মই জাতিৰ কথা নকওঁ আপোনালোকে ওলোৱা কাৰণে কৈছোঁ ৰিলিজিয়াছ মাইনৰিটি এই যে মোদীজীয়ে ষোল্লশ কোটি টকা পঠালে সাতাইছ লাখ পঠালে বাঘবৰ বৰপেটা ধুবুৰী গোৱালপাৰাত মানুহে কম্পিউটাৰত বহি হাত ভাঙি গৈছে ফৰ্মে ফিল আপ কৰি আছে খালী স্কেনিঙে কৰি আছে কেইজন বেনিফিচিয়াৰী আছে ডিব্ৰুগড়ত কেইজন বেনিফিচিয়াৰী আছে শিৱসাগৰত স্কেণ্ডেল হওক যোনে হওক পাইছে পুৱাবিলাকে আমাৰ ফালে স্কেণ্ডেলৰো স্কোপ নাই যি পাইছে তাতে পাইছে গতিকে আমিতো স্কেণ্ডেলো কৰিব পৰা নাই স্কেণ্ডেল কৰিলে মনটো ভাল লাগিলেহেঁতেন যে মোদীজীক ভোটটো দিওঁ কিবা এটা কৰিছোঁ মোদীজীৰ নামত এতিয়া মোদীজীক গালি পৰা মানুহখিনিয়ে স্কেণ্ডেলো কৰিছে পাইছেও কিন্তু দৰিদ্ৰ হিচাপে পাইছে সেইকাৰণে আমাৰ আপত্তি কৰিবলগীয়া একো নাই চবকা চাথ চবকা বিকাশ আমাৰতো ইয়াত আপত্তি কৰিবলগীয়া একো নাই সেইকাৰণে আজি ইউ ডি এফৰ বিধায়কসকলে ক'ব লাগিব পাঁচ বছৰ চৰকাৰ চলালোঁ কংগ্ৰেছ এইফালে থাকিলে আপোনালোকৰ সমষ্টিত কিমান ইণ্টাৰফেয়াৰ হ'লহেঁতেন আজিতো আমাৰতো ইণ্টাৰফেয়াৰ কৰা মেকানিজিমে নাই আমি ইণ্টাৰফেয়াৰ কৰা নাই চবেতো ৰাজ কৰি আছে অপজিশ্যনৰ বিধায়কে আজি আমাৰ দিনত যিমান ৰাজ কৰিছে মই ঢিঙত এদিনো যোৱা নাই ৰূপহিত যোৱা নাই চাউথ ছালমৰা যোৱা নাই কংগ্ৰেছত থাকিলেতো সদায় গ'লেহেঁতেন তাৰ এগেনষ্টত তাক কেণ্ডিডেট তাৰ এগেনষ্টত তাক অমুকৰ পিছত অমুক ৰাজনীতিটো চলি থাকিলেহেঁতেন আজি যদি আৰামত কোনোবাই চৰকাৰৰ দিনত আৰামত ৰাজ কৰিছে সংখ্যালঘু বিধায়কখিনিয়ে হয় নহয় আপোনালোকে হাত তুলি কওক নহ'লে ৱাজেদাৰ এগেনষ্টত কেণ্ডিডেট লগাবৰ কাৰণে মই গ'লোহেঁতেন ৰচিদ মণ্ডলৰ এগেনষ্টত কেণ্ডিডেট খাড়া কৰিব গ'লোহেঁতেন অমুক গ'লোহেঁতেন তীৰ্থ হৈ গৈ যায় নহয় জনীয়া বাকবৰ কংগ্ৰেছৰ তীৰ্থস্থান হৈ যায় আমাৰতো যোৱাই নাই দিয়া ৰাজ কৰি আছে কোন বি ডি অ' বহিছে কোন ৰায় গাম এতিয়া যে বেনিফিচিয়াৰী দিব হাণ্ড্ৰেড পাৰ্চেণ্টটো আপোনালোকে দিব আমি কিবা মাতিম নেকি সেইকাৰণে আপোনালোকে কিয় সমালোচনা কৰে মই বুজি নাপাওঁ আটাইতকৈ যদি ৰাজ কৰি চলি আছে এইখন হাউচৰ সংখ্যালঘু বিধায়ককেইজনে ৰাজ কৰি চলি আছে কোনো ইণ্টাৰফেয়াৰ নাই কোনো নতুন কেণ্ডিডেট নাই কোনো পঞ্চায়ত নাই কোনো জিলা পৰিষদ নাই মুখ্যমন্ত্ৰী ডাঙৰীয়াও যোৱা নাই মোৰো যোৱা নাই মাতা মাতাও জেগা নাই আমি যোৱাও নাই চবটো আপোনালোকৰ তাতে চলি আছে কি চলি আছে নাজানো গতিকে গতিকে আজি ইয়াতে এই গভৰ্ণমেণ্টক সংখ্যালঘুৰ বিৰুদ্ধে কাম কৰাৰ অভিযোগ তুলিব নালাগে মাদ্ৰাছা বন্ধ কৰাটো ইট ইজ এটা প্ৰিঞ্চিপল ষ্টেণ্ড আজি যদি আমি কৈছোঁ যে এন আৰ চিত কাৰোবাৰ নাম থাকিব নালাগে এইটো প্ৰিঞ্চিপল ষ্টেণ্ড ইয়াৰ লগত কোনো ব্যক্তিগতভাৱে কোনো মানুহক অন্যায় কৰা হোৱা নাই কলেজত নামভৰ্তি এডমিশ্যন ইউনিফৰ্ম আজি প্ৰত্যেকটো পেকেজ মাইনৰিটি অঞ্চলত মানুহে পাইছে অধ্যক্ষ মতে মই দহ মিনিট সময়লৈ সামৰিম এই অৰুণোদয় আঁচনিটো আমি যদি সফল কৰিব পাৰোঁ অসমখনে এটা নতুন দিশত গতি কৰিব মোৰ তাত কোনো সন্দেহ নাই অধ্যক্ষ মহোদয় ইয়াৰ পিছত আমি যিবিলাক আঁচনি দিছোঁ আজি প্ৰজ্ঞান ভাৰতী তাত আমি কৈছোঁ যে ল'ৰা ছোৱালীয়ে ইউনিফৰ্ম পাব ল'ৰা ছোৱালীয়ে কিতাপ পাব আজি আমি ইয়াতে যদি আপোনালোকে চাই যে তৰুণ গগৈ ডাঙৰে এটা অদ্ভুত কথা কৈ থৈ গ'ল যে নামঘৰত দিয়াতকৈ স্কুলক দিয়ক এতিয়া কি নামঘৰত দিয়াটো কংগ্ৰেছ দলে বিৰোধিতা কৰিব নেকি আজি মই ক'ব নোৱাৰো গগৈ ডাঙৰীয়াই কেতিয়াবা কিছুমান কথা কয় কংগ্ৰেছৰ গোটেই নীতি আদৰ্শটোৰ বিৰুদ্ধে কৈ থৈ গুচি যায় কি ভাবি কয় কিয় কয় মই বুজি নাপাওঁ এইজন মানুহে খাৰিজী মাদ্ৰাছাত যিজন মুখ্যমন্ত্ৰীয়ে টকা দিছিল সেইজন মুখ্যমন্ত্ৰীয়ে আজি নামঘৰত টকা দিওঁতে আপত্তি কৰিব লাগে নেকি অলপ বিবেকক সোধকচোন খাৰী যি মাদ্ৰাছাত কোৰণ পঢ়োৱা হয় ভাষণত দিছে যে নামঘৰত দিয়াতকৈ স্কুলত দিয়ক ভাষণতো দিয়ক নামঘৰত দিয়াতকৈ স্কুলত দিয়ক কংগ্ৰেছ দল ভাই এইটো দলত ময়ো মোৰ যৌৱন্দী থৈ আহিছো কংগ্ৰেছ দলে যদি এইখন মঞ্চৰ পৰা নামঘৰৰ বিৰোধিতা কৰে এইটো হ'ব নেকি এইটো গগৈ ডাঙৰীয়া ষ্টেটমেণ্ট মই এনেই ৱাজেদাৰ অলপ মনত সন্দেহ হৈছে যে কৈছে নে কোৱা নাই বুলি কিন্তু এইটো মই খুব ভাল কৰি ৰাতি পঢ়িছোঁ মই বিধানসভাত উইডাউট এক্সাৰচাইজ নাহো স্কুলত দিছোঁ এক হাজাৰ কোটি নামঘৰত দিছোঁ আঠ হাজাৰ টকাকৈ দুই লাখ টকা হাৰ্ডলি এশ ষাঠি কোটি টকা আৰু নামঘৰ মানে কি মহিলাসকলে বহিব গান গাব নাম গাব আপোনালোককে আশীৰ্বাদ কৰিব আমাক আশীৰ্বাদ কৰিব মন্দিৰততো দিয়া নাই মছজিদত দিয়া নাই গীৰ্জাত দিয়া নাই দিওঁতে মই কৈছোঁ যে নামঘৰ অসমীয়া সংস্কৃতিৰ এটা বাহক আজি যদি তৰুণ গগৈ ডাঙৰ ইয়াত খোলাম খোল্লাভাৱে কৈ থৈ যায় যে নামঘৰত দিয়াতকৈ স্কুলত দিব লাগে এইটো একদম মই মই কৈছোঁ মই কেতিয়াও নকওঁ যদি মোক ইয়াত যদি বিধানসভাই লিপিবদ্ধ কৰোঁতে ভুল কৰি থৈ গৈছে মই ক'ব নোৱাৰোঁ ইয়াতে তেখেতে ইয়াত কৈ থৈ গৈছে যে নামঘৰত ইয়াত তৰুণ গগৈ ডাঙৰ ইয়াত আছে নামঘৰত দিয়াতকৈ স্কুলত দিয়ক শুনিব ভাল যোৱাবাৰ কি কৈছিলে চাহ বাগিচাটো দিছে বাগিচা আৰু জেনেৰেল কংগ্ৰেছে বাগিচাৰ কংগ্ৰেছ দলৰ পুৰণা মানুহসকলৰ কাৰণে আজি বাগিচাৰ মানুহখিনি আইনবোৰ পাইছিলে সেই কংগ্ৰেছ দলে আজি বাগানৰ শোষিত নিষ্পেষিত মানুহৰ লগত যদি জেদ কৰে কেনেকে হয় কওকচোন পঢ়িলো আজি নামঘৰত যদি কংগ্ৰেছ দলে বিৰোধিতা কৰে আপোনালোকে এৰি দিব নাই কথাটো কৈছো ৰাজনৈতিক কাৰণত আপোনালোক যত যাওক যাওক ৰাজনৈতিক কাৰণত মই যাব দিছো হাক দিয়া নাই মই যদি কলে নাযাব বুলি তেতিয়াহে আপুনি বেয়া পাব মই কৈছো ৰাজনৈতিক কাৰণত আপোনালোকে বৰা হুজুৰৰ লগত যায় ছোটা হুযোৰৰ লগত যায় মিডিল হুজুৰৰ লগত যায় আপোনালোকৰ কথা কোনো আপত্তি নাই কিন্তু নামঘৰক বিৰোধিতা কৰাটো মোৰ উচিত হোৱা নাই আজি ৰকিবলৈ নাঙৰীয়াই কৈছে যে চামুগুৰি মহিলা বেংকত গল পাৰিলে মোৰ মুখৰ ফালে ঘূৰাই নাচাই সেনেকেতো বৰ দিগদাৰ কথা মোৰ সমষ্টিৰ মানুহক কংগ্ৰেছে চাকৰি দিয়ক কিবা দিয়ক ৰজা পাতক মোক দেখিলে বাবা ভাল আছে বুলি কিন্তু সুধিবই ভোট দিয়ক নিদিয়ক যদি জন যোজনাৰ একাউণ্ট খোলাৰ কাৰণে চামুগুৰি মানুহে যদি ৰকিবুল হুছেইন ডাঙৰীয়াৰ মুখৰ ফালে ঘূৰি নোচোৱা পৰিৱেশ হৈ যায় মইতো বিশ্বাস নকৰো মই ভাবো চামুগুৰি মানুহে ৰকিবুল হুছেইন ডাঙৰীয়াক বহুত মৰম কৰে মোদী ডাঙৰীয়া লাগিলে জনধন দিয়ক কিবা দিয়ক দুৱাৰ অকিবুল হুছেইন ডাঙৰীয়াক দিব অসমীয়া মহিলাই জীৱন বিক্ৰী কৰিব নেকি টকা পালে উল্লেখ কৰিছে তাকে কৈছে ঠিক আছে আৰু চামুগুৰি মানুহে বেংকত যাওঁতে ৰকিবুল হুছেইন ডাঙৰীয়াৰ ফালে মুখখন ঘূৰি নোচোৱা এইবিলাক মোৰ শব্দ নহয় মই যোৱা কালি ৰাতি পঢ়ি আচৰিত হৈ গৈছো যে যদি ৰকিবুল হুছেইন ডাঙৰীয়াৰ ফালে চামুগুৰি মানুহে ঘূৰি নাচায়

পৰিৱেশ হৈছে তাৰ মানে এইবাৰতো ভয়ংকৰ হব এশ ডেৰশ চেঞ্চুৰীৰ উৎপাতত মানুহ থাকিব নোৱাৰা হব কাৰণ আমাৰতো কোনো গণিত চামুগুৰিটো নাই কালিৰ পৰা মোৰ মনত আশা লাগি গৈছে আৰু এনেকুৱা পৰিৱেশ হব নেকি গতিকে যি নহওক

হিচাপত এইবাৰ আমি ছেভেণ্টি ফাইভ থাউজেণ্ড ক্ৰ ক্ৰছ কৰিম আৰু আমাৰ বাজেট এক্সপেণ্ডিচাৰো ছেভেণ্টি ফাইভ থাউজেণ্ড কংগ্ৰেছৰ থাৰ্টি থাউজেণ্ড তুলনাত বহুতখিনি আগবাঢ়িছে ভৱিষ্যতে হয়তো আৰু আগবাঢ়িব কিন্তু অসম পজিটিভ লাইনত আছে অসমৰ অৰ্থনীতি পজিটিভ লাইনত আছে আৰু যিখিনি আপোনালোকে পৰামৰ্শ হিচাপত দিছে এটা কথা কোৱা হৈছে যে কোনোবা এখন স্কুলত বোলে চাৰিশ টকা বৃত্তিও পোৱা নাই খুব ইম্পৰ্টেণ্ট কথা যিখিনি আপোনালোকে গভৰ্ণমেণ্টৰ ওপৰত ঠিক অভিযোগ নহয় গভৰ্ণমেণ্টে যিখিনি কৰাৰ প্ৰয়োজন আছিল বা গভৰ্ণমেণ্টৰ কোনোবা আঁচনিয়ে কাৰোবাক ঢুকি পোৱা নাই আপোনালোকে যিখিনি কথা উল্লেখ কৰিছে সেই গোটেইখিনি আমি পজিটিভলি এছেছ কৰিম য'ত য'ত আপোনালোকে কোনোবাই যিখিনি বিৰোধীৰ পৰা যিমানখিনি পজিটিভ ছাজেশ্যন আহিছে সেই গোটেইবিলাকে আমি পজিটিভলি কনচিডাৰ কৰিম আৰু আপোনালোকক আমি সময়ে সময়ে জনাম যে এইখিনি কাম আমি কৰিছোঁ মাননীয় অধ্যক্ষ মহোদয় এই বাজেটখন এটা চিন্তা চৰ্চাৰ ফল ইয়াত ইলেকশ্যনৰ কথা ক'তো একো নাই যিমান বেনিফিচিয়াৰী হ'ব সদায় কাৰণে থাকি যাব এই যে অৰুণোদয় বেনিফিচিয়াৰী হ'ব সদায় কাৰণে থাকি যাব মাহত তেওঁলোকে পাব টি গাৰ্ডেনত যি আমি আঁচনি লৈছোঁ এইখিনি জনগোষ্ঠীটো যেতিয়ালৈকে শোষণৰ পৰা মুক্ত হৈ নাহে চলি থাকিব আজি আমি বাগানৰ দৰমহাটোৰ কথা কৈছে আমি সকলোৱে জানো যে বাগানৰ চেলাৰীটো ষ্টেট গভৰ্ণমেণ্টে নিদিয়ে মালিকে দিয়ে কিন্তু অৰ্থনীতি সুদৃঢ় হ'লে মালিকে দিব পাৰিব আজি অৰ্থডক্সটিৰ ক্ষেত্ৰত আমি কিছু পদক্ষেপ লৈছোঁ যাতে ইণ্ডাষ্ট্ৰীটো শক্তিশালী হয় আপোনালোকে আশীৰ্বাদ কৰিব আৰু আমি এটা লাইনত গৈ থাকিম আৰু আমি আমি এটা হিচাপত গৈ গৈ এটা স্পিত লক্ষত আমি গৈ উপস্থিত হ'ম সেইখিনি মই বিশ্বাস কৰো গগৈ ডাঙৰীয়াই কৈছে স্কুল ঘৰ বিলাকো নামঘৰৰ বিলাকতকৈ কম গুৰুত্বপূৰ্ণ নহয় নামঘৰ আৰু স্কুলৰ কম্পেৰিজন কিয় কৰিব লাগে দুইটা দুইটা জেগাত মহান এটাই আমাক আধ্যাত্মিক শিকায় এটা আমাক টেক্স বুকৰ জ্ঞান শিকায় দুইটা পেৰেলে সমান্তৰাল দুয়োটাৰ মাজত তুলনাতো কোনো কথা নাই বাধা বুলি ময়ো কোৱা নাই মই কৈছোঁ যে কম্পেৰিজন আনি আছে যে নামঘৰতো নামঘৰত দিছে স্কুলত নামঘৰ আৰু স্কুলৰ কম্পেৰিজনে নাহে মই একজেক্ট শব্দকেইটা কৈছোঁ যে তেওঁ কৈছে নামঘৰত দিছে স্কুলত দিয়া নাই আমি কৈছোঁ যে আমি নামঘৰতো দিছোঁ স্কুলতো দিছোঁ নামঘৰ আৰু স্কুলৰ মাজত কম্পেৰিজন অনাৰ কোনো প্ৰয়োজনে নাই এইটো অপ্ৰয়োজনীয় কম্পেৰিজন এটা হাইস্কুল আৰু কিবা প্ৰাইভেট স্কুলৰ কম্পেয়াৰণৰ এইটো কম্পেৰিজন প্ৰয়োজনীয় নহয় সদৰ শেষত অধ্যক্ষ মহোদয় ইমপ্লিমেণ্টেশ্যন হ'ব আমি যিধৰণে স্কীমবিলাক কৰিছোঁ ইমপ্লিমেণ্টেশ্যনত বহুত অসুবিধা নহ'ব আজি কণ্ট্ৰেকচুৱেল টিচাৰৰ কথা কৈছিল মাননীয় দেৱব্ৰত শইকীয়া ডাঙৰীয়াই যে পাঁচ হাজাৰ তিনিশ কণ্ট্ৰেকচুৱেল টিচাৰ আছে বাজেটখনত আমি দিয়ে দিছোঁ যে এই গোটেই সমস্যাবোৰ বাই পূজাৰ আগতে সমাধান হৈ যাব পূজাৰ পিছত বহুত কম সমস্যাই থাকিব চৰকাৰ চলালে আৰু নতুন সমস্যা আহিব আপোনালোকে এই বাজেট বক্তৃতাত অংশগ্ৰহণ কৰিলে মই আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছোঁ এটা শব্দই বাৰে বাৰে ক'ম যে বেনিফিচিয়াৰী চিলেক্ট নহয় অসমৰ জনসাধাৰণৰ উন্নয়নৰ কথা সৰুগত কৰি আৰু তেওঁলোককে আমাৰ সাধনাৰ সৰ্বোত্ততম স্তৰ বুলি গণ্য কৰি এই বাজেটখন আপোনালোকৰ আগত দাঙি ধৰা হৈছে কোনোবাই কৈছে যে আদৰ্শ যোজনাৰ গাঁৱৰ কি হ'ল এপ্ৰিল মাহৰ পৰা কাম আৰম্ভ হ'ব টকা গৈ অলৰেডি ডি চি অফিচত গৈ পাই গ'ল চব বিলাক পজিশ্যনত আছে কোনো স্কীম পজিশ্যনৰ বাহিৰত যোৱা নাই দুটা স্কীম পজিশ্যনৰ বাহিৰত গৈছিল এটা হৈছিল স্কুলবিলাকৰ ৱাল আৰু ঘৰ নিৰ্মাণ কৰা সেইটো অলপ কাৰিকৰী অসুবিধা হৈছিল এতিয়া ঠিক হৈ গ'ল স্বয়ং আঁচনিটো অলপ পজিশ্যনৰ বাহিৰত গৈছিল তাকো এতিয়া আমি লাইনত লৈ আহিলোঁ বাকী চব ঠিক আছে মুখ্যমন্ত্ৰীৰ যিখন স্বনিয়োজন যোজনা আমি কৰিছিলোঁ তাক আপোনালোকে কয় যে ক'ত গ'ল টকা তেইছ হাজাৰখন গাঁৱত তেইছ হাজাৰখন ট্ৰেক্টৰ পঁচাই দিয়াটো কম সফলতা নহয় দহ লাখ টকাকৈ তাতে গৈছে মানুহৰ হাতত আজি যি গাঁৱৰ পৰা আমি ধান ক্ৰয় কৰি আছো সেই ধান ক্ৰয় মিলিং কৰাৰ কাৰণে প্ৰত্যেকজন কৃষকক আজি মিলিং কৰাৰ কাৰণে ছাবচিডি আমি মুখ্যমন্ত্ৰী গ্ৰাম চৰ সমগ্ৰ গ্ৰাম যোজনাৰ পৰা দি আছোঁ পদ্ম হাজৰিকা ডাঙৰীয়াৰ সমষ্টিত চাৰি হাজাৰ যুৱকক ডায়েৰী আৰু ফিছাৰীৰ জৰিয়তে গ্ৰাম্য অৰ্থনীতি পৰিৱৰ্তন কৰাৰ কাৰণে মুখ্যমন্ত্ৰী সমগ্ৰ গ্ৰাম যোজনাৰ পৰা পুঁজি যোগান ধৰা হৈছে মই ভাবোঁ যে কেতিয়াবা আপোনালোকে এই প্ৰশ্নটোৰ ওপৰত এটা আলোচনা আনিব মই উত্তৰ দি ভাল পাম যে চি এম এছ ডি ৱাইত আমি কিমানবোৰ কাম হাতত লৈছোঁ আৰু ইয়াতে প্ৰত্যেকখন গাঁৱত এক কোটিকৈ যোৱাৰ যিটো পৰিকল্পনা সেই পৰিকল্পনাটোৰ আমি পম খেদি বহুতবোৰ উপলব্ধি আমাৰ হ'ল সেই উপলব্ধিবিলাক লৈ আপোনালোকে যদি এই হাউচতো এখন আলোচনা আনে তাৰ উত্তৰ দিবলৈ আমি প্ৰস্তুত কাৰণ কাম ভাল আগবাঢ়িছে বুনিয়াদ এটা নিৰ্মাণ হৈছে এতিয়া প্ৰত্যেকখন গাঁৱত একো একোজন ল'ৰা নিযুক্তি হ'ব গৈ আছে যোনে প্লেন বনাব ভিলেজ ডেভেলপমেণ্ট প্লেন তাৰ অলৰেডি পৰিকল্পনা কৰা হৈছে আৰু ইউ এন ডি পিয়ে এই গোটেই আঁচনিখনৰ লগত সহযোগী হ'বলৈ আগবাঢ়ি আহিছে কিন্তু বাজেটৰ ডিছকাশ্যনত মই আৰু চি এম চজ নিউজনৰ ওপৰতে গোটেইখিনি ক'ব খোজা নাই আপোনালোকে কেতিয়াবা আলোচনা আনিলে আমি কৰি অহা উপলব্ধিবিলাক আপোনালোকক কৈ ভাল লাগিব মই বিশেষ নকওঁ অধ্যক্ষ ডাঙৰীয়া পুনৰ এবাৰ আপোনালোকক ধন্যবাদ দিছোঁ কেতিয়াবা কয় যে বহুত দীঘলীয়াকৈ কৈ গ'ল এতিয়া নোকোৱাবিলাক আপোনালোকৰ আপত্তি যে ইটো নক'লে সিটো নক'লে এতিয়া সেইবোৰ ক'লেতো দীঘলীয়া হৈয়ে যাব গতিকে আপোনালোকৰ কাৰণেই মই দীঘলীয়া কৰোঁ নহ'লে কোনেনো ভাল পায় তিনি ঘণ্টা থিয় হৈ থাকে কোনোবাই ভাল পায় নেকি কষ্ট বহুত হয় ন বয়সতো বাঢ়িলে চাৰে তিনি ঘণ্টা তিনি ঘণ্টা একগিলাচ পানী খাই থিয় হৈ থকাটো অধ্যক্ষ মহোদয়টো বৰ এইটো কোনো আনন্দৰ কথা নহয় এইবাৰ মই ইয়াতে দুই ঘণ্টা প্ৰায় তিনি ঘণ্টা দুই ঘণ্টা চল্লিছ মিনিট থিয় হৈছোঁ পাটোৱাৰীদাই মাজত মাত্ৰ এগিলাচ পানী খুৱাইছে তো দুই ঘণ্টা চল্লিছ মিনিট সময় আমাৰ বয়সত থিয় হৈ থকাটো কমলাক্ষই পাৰিব ৰূপজ্যোতিয়ে পাৰিব কিন্তু আমাৰোতো বয়সে দেওনাও লৈছে নহয় সম্ভৱ নেকি কিন্তু এই কামবিলাক আপোনালোকে কৰিব লাগে এইবাৰ ইমান লিখি দিছে এইটো নক'লে সিটো নক'লে অহাবাৰ ক'ব গ'লে আৰু ডাঙৰ হ'ব